উত্তৰসমূহ পাইছোঁ কিন্তু মই এটা দীঘলীয়া কালৰ কাৰণে বিধায়ক হোৱাৰ যিটো সহায় কৰিছিল তাত যিটো দেখা পাইছোঁ ক'ৰবাত বিষয়া অকণমান নাটনিৰ কাৰণে এই কিছুমান সমস্যা দেখা দিছে যেনে মনিটৰিং বিশেষকৈ যোৱাকালি যিহেতু জল জীৱন মিছনৰ অধীনত হাও বিৰোধী বহু বিষয় লৈ পেলাই ইয়াত আলোচনা হ'ল আৰু মাননীয় মন্ত্ৰীমণ্ডলে খুব সুন্দৰ উত্তৰ দিছে মই সদনৰ বিশেষ দীঘলীয়া ল'ব বিচৰা নাই মোৰ প্ৰথম ছাপ্লিমেণ্টাৰীটো হ'ল বিষয়া নিযুক্তি যেনে কনিষ্ঠ অভিযন্তা আৰু বিশেষকৈ মনিটৰ কৰিবৰ কাৰণে অন্য তৃতীয় বা চতুৰ্থ শ্ৰেণীৰ বৰ্গৰ কোনোবা প্ৰশিক্ষণ দি হ'লেও তেওঁলোকক মনিটৰ কৰাৰ কাৰণে বিশেষকৈ ব্যৱস্থা গ্ৰহণ কৰিব নেকি এতিয়া কাম চলি আছে পাইপ পোতা কামৰ পৰা আদি মন্ত্ৰী মহোদয় অধ্যক্ষ ডাঙৰীয়া আমাৰ মৰিয়নি সমষ্টিৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই যিটো প্ৰশ্ন আনিছে এইটো খুবেই গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন কাৰণ কিয় মানে আমি বা আপোনালোকে জানিলে আচৰিত হ'ব যে আমাৰ মৰিয়নিত 165 হেবিটেশ্যনত আৰ্ছেনিক পোৱা গৈছে আৰু যি সময়ত 165 যদি হেবিটেশ্যনত যদি আৰ্ছেনিক থাকে গতিকে সেই বিষয়টো আমি খুবেই গুৰুত্ব সহকাৰে লৈছোঁ আৰু এইটো লৈ পেলাই পূৰ্বৰ পৰা বিধায়ক ডাঙৰীয়াও সচেতন হৈ আছিলে মই ভাবোঁ ইয়াতে আমাৰ মনিটৰিঙৰ কাৰণে কাৰণ কিয় 165ৰ যি আমাৰ স্কিম হেবিটেশ্যন এই হেবিটেশ্যনৰ কাৰণে যদিও আমাৰ টেম্পৰাৰী মেজাৰ তাত চলি আছে কিন্তু সেই টেম্পৰাৰী মেজাৰেৰে আমি আচলতে সেই পানী খোৱাটো উপযোগী নহয় তথাপি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কমিউনিটি ৱাটাৰ পিউৰিফিকেশ্যন যিটো প্লেন সেই প্লেনৰ জৰিয়তে আমি কিছু হেণ্ড টিউবৱেল দি পেলাই পানী দি আছোঁ যদিও কিছু অঞ্চল আমি ইতিমধ্যে বন্ধ কৰি দিছোঁ আৰু সেইকাৰণে আমি এই যি আমাৰ 165 হেবিটেশ্যনত আমি তাতে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমি ছাৰ্ফেচ ৱাটাৰ আমি বেলেগৰ পৰা আনি পেলাই আমি মানুহক পানী খুৱাব লাগিব আৰু একমাত্ৰ ছাৰ্ফেচ ৱাটাৰে হৈছে ব্যৱস্থা কাৰণ আৰ্ছেনিকক ছেপাৰেশ্যন কৰিব পৰা এতিয়ালৈ কোনো ক্ষমতা কোনো ব্যৱস্থা পৃথিৱীত ওলোৱা নাই একমাত্ৰ হৈছে কি যে পানী নদীৰ বা পুখুৰীৰ ভূপৃষ্ঠৰ যিটো ওপৰৰ পানী তাত আৰ্ছেনিকটো নাথাকে ভূগৰ্ভৰ পানীটোত আৰ্ছেনিক থাকে আৰু সেইকাৰণে এই 165টা আমি হেবিটেশ্যনত আমি গ্ৰেটাৰ লাহিং গ্ৰেটাৰ মৰিয়নি গ্ৰেটাৰ কাটনিবাৰী গ্ৰেটাৰ চেলেং আৰু গ্ৰেটাৰ ফেচুলঘাট আৰু গ্ৰেটাৰ চাউদাং এইকেইটাৰ উপৰিও ৱৰ্ল্ড বেংকৰ জৰিয়তে নিৰ্মল পৰিযোজনাৰ যি স্কিম সেই স্কিমেৰে আমি আগন্তুক দিনত আমি আৰ্ছেনিক মুক্ত পানী খোৱাৰ আমি ব্যৱস্থা কৰি আছোঁ আৰু এইটোৰ কাৰণে নিশ্চিত ওপৰত মনিটৰিং ব্যৱস্থা আছে মই নিজে মৰিয়নিত তেখেতৰ লগত গৈ পেলাই 2 এদিন থাকি পেলাই আৰু যদি কিবা আখোৱা আছে কাৰণ সমস্যাটো গুৰুতৰ সমস্যা মই নিজে গৈ পেলাই তেখেতৰ লগত তদাৰক কৰিম সেকেণ্ড ছাপ্লিমেণ্টাৰী মোৰ শেষৰটো আৰু মানে দ্বিতীয় ছাপ্লিমেণ্টাৰী মই সুধিব বিচাৰিছোঁ মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ যোগেদি মই মাননীয় চৰকাৰখনক ধন্যবাদ জনাব লাগিব লগতে মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো ধন্যবাদ জনোৱাৰ উপৰিও মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাম আৰু মাননীয় বিভাগীয় মন্ত্ৰী আৰু বিষয়াসকলকো ধন্যবাদ জনাব বিচাৰিছোঁ খুব খৰতকীয়াকৈ জল জীৱন মিছনৰ অধীনত কাম কৰাৰ প্ৰয়াস কৰিছে আৰু যিটো কষ্ট ত্যাগ স্বীকাৰ কৰিছে আমি দেখা পাইছোঁ কিন্তু মই এটাই মোৰ শেষৰটো প্ৰশ্ন মাননীয় মন্ত্ৰী মহোদয়লৈ যে যেতিয়া উদ্বোধনীৰ কাৰণে আগবাঢ়িব বিভাগে আমাৰ মৰিয়নি সমষ্টিৰ জল জীৱন মিছনৰ যিবোৰ কাম চলি আছে মাননীয় দেশৰ প্ৰধানমন্ত্ৰীক আমাৰ মৰিয়নি সমষ্টিলৈ লৈ অনা পদক্ষেপ গ্ৰহণ কৰিব নেকি মন্ত্ৰী ডাঙৰীয়া মানে শুভাৰম্ভণিৰ বাবে অধ্যক্ষ ডাঙৰীয়া স্বাভাৱিকতে আমি ইতিমধ্যে মৰিয়নিত ইতিমধ্যে আমাৰ যি স্কিম আমি প্লেন ইতিমধ্যে হাতত লৈছিলোঁ তাত আমাৰ 22,639 গৰাকীক আমি তাৰ পৰিয়ালৰ ঘৰত আমি কানেকশ্যন দিয়াৰ ব্যৱস্থা কৰিম আৰু ইতিমধ্যে আমাৰ মৰিয়নি সমষ্টিত 11,910 গৰাকীক পৰিয়ালক আমি কানেকশ্যন দিছোঁ আৰু বাকী 10,677 গৰাকীক ইতিমধ্যে প্লেন কৰি থকা হৈছে যেহেতু আমাৰ মই ইতিমধ্যে কৈছোঁ যেহেতু আৰ্ছেনিক পূৰ্ণ এটা এৰিয়া গতিকে আমি খুব খৰতকীয়াকৈ কৰা নাই অন্য সমষ্টিৰ তুলনাত আমাৰ ইয়াতে যিটো পাৰফৰ্মেঞ্চ লেভেলটো কম এইকাৰণে যে আমাৰ সেই 7টা প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আপুনি আমন্ত্ৰণ জনাব নেকি এতিয়া উত্তৰটো অনলি আপুনি মাতিব না নামাতিব
এইটো মাতিব পাৰিলে মইতো আৰু আহিলে মই তেখেতকে ধন্যবাদ দিম। হ'ব, চেষ্টা কৰিব। তেখেতকে ধন্যবাদ দিম, চেষ্টা কৰিম নিশ্চিতভাৱে। ধন্যবাদ। ধন্যবাদ। এতিয়া কুৱেশ্যন নম্বৰ 122 জাকিৰ হুছেইন লস্কৰ। জাকিৰ হুছেইন। স্যার জাকিৰ হুছেইন। স্যার এইফালৰ দে যে এই সিকিউৰৰ ৰেটটো লৈ এতিয়া যে খেলিমেলি চলি আছে, মানে যি সিকিউৰৰ যি ৰেট আছে সেই ৰেটটো মাৰ্কেট ৰেটৰ 50% হয়, মাৰ্কেট ৰেট ডাবল। এতিয়া মোৰ এটা ডিষ্ট্ৰিক্টত 297 বেনিফিচিয়াৰীৰ ওপৰত অলৰেডি FIR হৈছে। এটা গড়ত গভৰ্ণমেণ্টে দি থাকে 1.5 লাখ টকা আৰু মডেল এষ্টিমেট, এই এষ্টিমেট মতে গড় বনাওঁতে লাগে 2.5 লাখ টকা, কিন্তু এই দুখীয়া মানুহবিলাকে 1 লাখ টকা ক'ত পাব? এইটোৰ কাৰণে এতিয়ালৈকে FIR হৈছে 297। মোৰ কথাটো হ'ল মানে ৰোডৰ ৰেট আছে 4,720 টকা, মাৰ্কেটত ৰেট আছে 8,500 টকা, ইটাৰ ৰেট আছে 760 টকা, ইটাৰ ৰেট মাৰ্কেটত আছে 13 টকা, আপোনাৰ চিপছৰ ৰেট দিছে 1383 টাকা, চিপছৰ ৰেট আছে 3,300। আপুনি কুৱেশ্যনটো কৰক। 50 টকা। আপুনি কুৱেশ্যন কৰক। এতিয়া যদি ৰেটটো বাঢ়াব লাগে, CPWD ৰেটত নিব লাগে, নহ'লে কামবিলাক নহয়, আৰু নহ'লে এইবিলাকৰ ওপৰত FIR-টো এতিয়া বন্ধ কৰিব লাগে। মন্ত্ৰী মহোদয়। এইটো উদ্যোগমূলক কুৱেশ্যন নম্বৰ 2 নেকি? না ছাপ্লিমেণ্টাৰী? নাই, কুৱেশ্যন নম্বৰ 2 আপোনাৰ সেইটো MNREGAৰ যিবোৰ আপোনাৰ হয় হয় ইটা লোহাৰ ৰেট মই বুজিলোঁ। হয়, এইটো ফিজিবিলিটি শ্বেডিউল আৰু ব্লকৰ শ্বেডিউল। না তেওঁ যিটো চিকিউৰৰ কথা কৈছে যে আমাৰ বিভিন্ন বিভাগৰ বিভিন্ন ৰেট আছে, আৰু আমি অধ্যক্ষ ডাঙৰীয়া আমাৰ বিভাগে বিভিন্ন ধৰণৰ এনালাইচিছ কৰি চাইছে, কাৰণ কিয় আমি PWDৰ লগতো এনালাইচিছ কৰিছোঁ, আমাৰ ৱাটাৰ ৰিচৰ্চৰ লগত এনালাইচিছ কৰিছোঁ, জলসিঞ্চন বিভাগৰ লগতো কৰিছোঁ, আৰু সেইবোৰৰ লগত এনালাইচিছ কৰি পেলাইহে আমি যি চিকিউৰত সামগ্ৰীৰ মূল্যসমূহ আমি ঠিক কৰিছোঁ। আমি যদি অকল PWDৰ মতে যদি কৰিব যাওঁ, তেতিয়াহ'লে কিছুমান আইটেমত আমি তাত ঠগ খাই যাম মানে আমাৰ বেনিফিটটো নপৰিব, কাৰণ এইটো হৈছে MGNREGAৰ কাম, PWDৰ কাম বা CPWDৰ কাম, যি চিকিউৰ ছিষ্টেম আছে। তেনেকুৱাকৈ PWDয়ে আমাৰ যিটো ৰেট, আপোনাৰ APWDৰ যদি ৰেট যদি পোৰ্টলেণ্ড চিমেণ্টৰ কথা যদি চাওঁ, তেতিয়াহ'লে তেওঁলোকৰ ৰেট আছে 380 টকা, আৰু CPWDৰ ৰেট আছে 250 টকা। কাৰণ কম্পাৰিজন হৈ আছে আপোনাৰ 130 টকাৰ ডিফাৰেঞ্চ হৈ আছে। গতিকে CPWD আৰু PWDৰ লগত আমি যদি একেলগে কৰিব পাৰোঁ যে আমি ৰেটটো কাৰ ৰেট ল'ম, এইটো লৈ পেলাই ভাৰত চৰকাৰৰ পৰা কোনো ধৰণৰ আমালৈ নিৰ্দেশনা অহা নাই, আৰু প্ৰত্যেকখন ষ্টেটৰ নিজৰ চিকিউৰ ব্যৱস্থা আছে, আৰু সকলো ডিপাৰ্টমেণ্টৰ ৰেটবোৰ চাই পেলাই এনেকুৱা কৰে যে, বা যদি আমাৰ ব্ৰিকৰ যদি কথা কওঁ, ব্ৰিকত এতিয়া আমাৰ ৰেট যদি APWDৰ ৰেট আছে 7 টকা আছে, CPWDৰ আকৌ ৰেট আছে আকৌ 5 টকা 20 পইচা। আজি যদি APWD আৰু CPWD মাৰ্চ কৰি পেলাই যদি ৰেট এটা কৰে, তাৰপিছতহে আমাৰ এই চিকিউৰৰ ব্যৱস্থাটো আমি আগন্তুক দিনত বিভাগৰ পৰা অনুমোদন লৈ পেলাই আমি কৰিব পাৰিম। এতিয়ালৈ যিহেতু 2টা ৰেট আছে, আসাম PWD এটা ৰেট, চেণ্ট্ৰেল PWD এটা ৰেট, গতিকে আমি এতিয়া কাক ফ'ল' কৰিম? সেইকাৰণে আমি ইৰিগেশ্যন, ৱাটাৰ ৰিচৰ্চ বিভিন্ন ৰেট আমি এনালাইচিছ কৰি পেলাই এটা MGNREGAৰ কাৰণে এটা ৰেট ঠিক কৰিছোঁ। নেক্সট ছাপ্লিমেণ্টাৰী। স্যাৰ, কিন্তু মাৰ্কেট ৰেটত যি ডিফাৰেঞ্চ আছে, আপোনাৰ এতিয়া চিকিউৰৰ যি ৰেট আছে ৰডৰ 50% হয়, গোটেইবিলাক 50% হয়। সেইটো কাৰণে এজন দুখীয়া মানুহে কেনেকুৱা গড় বনাব? এটা কথা হ'ল এইটো, আৰু এটা এজ পাৰ এষ্টিমেট মতে কেনেকুৱা কাম হ'ব? আপুনি এটা ফাইবাৰ ব্লক দি এটা ৰাস্তা বনাইলে সেইটো কেনেকুৱা হ'ব? আৰু পানীটো চাপ তলত যায়, সেইটো কাৰণে BDO আৰু JE-বিলাকৰ ওপৰত কি লাষ্ট পৰে। আমাৰ হাউচৰ পৰা যিমান কমিটি যায়, সিমান কমিটি এজ পাৰ এষ্টিমেট কামটো চায়। এই 50% ৰেটত এজ পাৰ এষ্টিমেট কাম কেনেকুৱা হ'ব ছাৰ? মন্ত্ৰী মহোদয়। অধ্যক্ষ ডাঙৰীয়া, আমাৰ গোটেইবোৰ বিষয় যদি আমি PWDৰ তিজনি কৰিব চাওঁ নহ'ব, কাৰণ কিয় এতিয়া PWD আমি ফিবাৰ ব্লকৰ ৰাস্তা যদি আমাৰ বনাওঁ, তেতিয়াহ'লে প্ৰায় 90 লাখ টকা পৰে,
আৰু এতিয়া নতুনকৈ তেওঁলোকে মানে 1,25,00,000 টকাৰ কাৰণে ব্যৱস্থা কৰি আছে কিন্তু আমাৰ সেইবোৰ লোড বেয়াৰিং যিবোৰ ৰাস্তা সেইবোৰ ৰাস্তা তেনেকুৱা ধৰক হেৰি ৰাস্তা বনোৱা হয় কিন্তু আমাৰ গ্ৰাম্যাঞ্চলত গাঁৱে গাঁৱে যি আমাৰ পথসমূহত যি ফিভাৰবোৰক বনোৱা হয় তাত আমাৰ যিটো ৰেট সেই ৰেটৰ আধাৰতে হয় গতিকে আপুনি সেইটো যদি PWD লগত যদি মিলাব যায় কাৰণ লোড বেয়াৰিং কিমান আছে আমাকতো সিমান লোড বেয়াৰিং নালাগে তাতে আমাৰ বিশ্বকে আমাৰ গাড়ী নুঠে গতিকে আমি বিশ্বকে গাড়ী নুঠে যদি এটা গাঁৱৰ ভিতৰত যদি আমাৰ হেভি 1,25,00,000 টকাৰ ৰাস্তাটো যদি বনাই দিওঁ তেতিয়া বাকী কামবিলাকতো আমি কৰিব নোৱাৰিম গতিকে সেইকাৰণে এই এনালাইচিছটো আপুনি ঠিকেই ধৰিছে যে এইটো সাধাৰণতে মানুহৰ দৃষ্টি নহয় আপোনাৰ যে দৃষ্টি পৰিছে এইটো মই ধন্যবাদ জনাইছোঁ তথাপি আমি আগন্তুক দিনত ভাৰত চৰকাৰৰ কাৰণ MGNৰেগাৰ যিটো ছিষ্টেম তেওঁলোকৰ আমি ধন্যবাদ পেলাইহে আমি কৰোঁ শ্ৰী জাকিৰ সিং অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে মন্ত্ৰী ডাঙৰীয়াই MGNৰেগাৰ চিকুৰৰ জৰিয়তে যিখিনি ইষ্টিমেট হয় তাৰ কেনেকুৱা বজাৰ মূল্য কি আৰু ইষ্টিমেটত কি মূল্য তাৰ বিষয়ে বিতং কথাখিনি কৈছে মই ভাবোঁ তেখেতৰ কথাখিনিত স্পষ্ট কোনো এটা ধাৰণা আমি ল'ব পৰা নাই পৰৱৰ্তী সময়খিনিত বিভাগে তেনেকুৱা ল'লে ভাল হয় গোটেই অসমত কামৰ কোৱালিটি দুই ধৰণে হয় PWD এটা ৰাস্তা বনাই দিয়ে তাৰ কোৱালিটিটো বেলেগ থাকে তাৰ মানদণ্ডটো বেলেগ থাকে MGNৰেগাতে ছেম ৰাস্তা চেংচন দিয়ে তাৰ মানদণ্ডটো দুৰ্বল হয় মই ভাবোঁ এই ক্ষেত্ৰত মন্ত্ৰী ডাঙৰীয়াৰে বদনাম হ'ব বিভাগৰে বদনাম হ'ব এতিয়া মোৰ প্ৰশ্ন হ'ল যে চিকুৰৰ জৰিয়তে বৰ্তমান এই বিত্তীয় বৰ্ষ শেষ হ'বই ইতিমধ্যে ইষ্টিমেটৰ কামবোৰ আৰম্ভ কৰিছে কিন্তু পঞ্চায়ত ডিপাৰ্টমেণ্টৰ পৰা জিলা পৰ্যায়ত বা ব্লক পৰ্যায়ত BDসকলে বা COসকলে প্ৰজেক্ট DRDৰ প্ৰজেক্ট ডিৰেক্টৰে আৰু BDসকলে এটা কথা কৈ আছে যে মন্ত্ৰী ডাঙৰীয়াই নাইবা ওপৰৰ পৰা চৰকাৰৰ পৰা এটা নিৰ্দেশ আহিছে চিকুৰত বেছি ইষ্টিমেট বনাব নোৱাৰি যিসমূহ পঞ্চায়তত 30টাকৈ বেছি কামৰ অনলাইন আছে সেইসমূহত চিকুৰত ইষ্টিমেট বনোৱা বন্ধ কৰি থৈছে কিন্তু এই মুহূৰ্তত অসমৰ প্ৰত্যেকটো গাঁও পঞ্চায়তত সকলোৱে কামৰ কাৰণে গাঁও সভা পাতিছে কামৰ কাৰণে স্কিম লৈছে তাৰ কাৰণে প্ৰায়ৰিটি বনাইছে জমা দিছে ডিপাৰ্টমেণ্টক কিন্তু কামবিলাক বন্ধ কৰি থৈ হৈছে আমি যেতিয়া বিভাগৰ লগত কথা পাতোঁ দুই ধৰণৰ কথা হয় আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিব বিচাৰিম MGNৰেগাৰ কামৰ ক্ষেত্ৰত চিকুৰৰ জৰিয়তে ইষ্টিমেট বনোৱাত কিবা বাধা দি থৈছে নেকি যদি বাধা দিছে কিয় বাধা দিছে এতিয়া যদি কামখিনি ইষ্টিমেট বনাব নিদিয়ে চেংচন কৰিব নোৱাৰে আৰু ৰাজ্যখনৰ যথেষ্টখিনি ক্ষতি হ'ব এই কথাখিনি মন্ত্ৰী ডাঙৰীয়াই স্পষ্টভাৱে সদনক জনাব বুলি আশা ৰাখিলোঁ মন্ত্ৰী মহোদয় অধ্যক্ষ ডাঙৰীয়া আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ কেবিনেটত সিদ্ধান্ত আমি লৈছিলোঁ যে আমি প্ৰডাকশ্যনৰ ওপৰত আমি এইবাৰ বেছি গুৰুত্ব আৰোপ কৰিছোঁ যাৰ কাৰণে ফিচাৰীৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰিছোঁ আমি ঠিক তেনেকুৱাকৈ প্লেণ্টেশ্যনৰ ওপৰত প্লেণ্টেশ্যন আমাৰ মেডিচিনেল প্লেণ্টেশ্যনে হওক বা আগৰ বা চমে হওক আৰু এতিয়া আমি নতুনকৈ বেটেলনাটো আমি লৈছোঁ যাতে মানুহে তামোলৰ গছো যাতে আমাৰ যাতে MGNৰেগাৰ জৰিয়তে যাতে ল'ব পাৰে আৰু যিহেতু বহু পঞ্চায়ত আছে আগতীয়া আমাৰ কেবিনেট হোৱাৰ আগতে ফিভাৰ ব্লকৰ কাৰণে হওক বা পাৰ্কো পাইনৰ কাৰণে হওক তেওঁলোকে তেনেকুৱাকৈ প্ৰপ'জেল দিয়া আছিলে আৰু তেনেকুৱাকৈ এষ্টিমেটো বনাইছিলে কিন্তু এইবাৰ যিহেতু চিকিউৰ যিহেতু একচেপ্ট নকৰে কাৰণ আমাৰ যিহেতু ফিভাৰ ব্লকৰ ৰাস্তা এবাৰ বন্ধ আছে আগন্তুক দিনত হয়তো খোলা হ'ব বা আমাৰ তেনেকুৱাকৈ পাৰ্কো পাইন যিহেতু বন্ধ আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা পাৰ্মিশ্যন পোৱা নাই গতিকে বহু ইঞ্জিনিয়াৰে বা বহু পঞ্চায়তে তেনেকুৱাকৈ এষ্টিমেট বনাই থৈ দিছিলে যাৰ কাৰণে সেইবোৰ এতিয়া আপলোড কৰিব পৰা নাই কাৰণ আপলোড কৰিলেও লাভ নহ'ব তেওঁলোকৰ হেৰি নাহিব গতিকে আমি আমাৰ পৰা বন্ধ কৰা নাই আমাৰ যদি কেবিনেটৰ সিদ্ধান্তৰ আধাৰতে আমাৰ গোটেই অসমত তেনেকুৱা ব্যৱস্থা চলি আছে তেখেতে ৰিপ্লাই নহয় তেখেতে ৰিপ্লাইটো দিয়ে দিলে পঞ্চায়তৰ ফালৰ পৰা সকলোৱে কমপ্লেইন কৰি আছে 30টাৰ ওপৰত সেইটো বেলেগকৈ আলোচনা কৰক চৰকাৰে কিবা নিয়ম বনাইছে নেকি যে 30টাৰ ওপৰত অনলাইন কাম যদি অনগোয়িং গৈ থাকে তাতে চেংচন অলৰেডি তেখেতে ক'লে যে কেবিনেটৰ ডিচিশ্যনত লৈ ফালে সেইটো হৈছে নাই নাই মন্ত্ৰী ডাঙৰীয়া কথাখিনি ভালকৈ বুজাই দিব লাগে এইটো আমি সুযোগ নাপাওঁ মন্ত্ৰী ডাঙৰীয়া আপুনি হয় আমি প্ৰতিটো পঞ্চায়তত আমি কৈছোঁ যে আমাৰ 30টাকৈ আমাৰ কামৰ অনুমোদন জনাব লাগে আৰু যিহেতু MGNৰেগাৰ কাম ডিমাণ্ডৰ আধাৰতে চলে 30টা যদি কোনোবাই যদি কমপ্লিট কৰিছে যে যোনে আগতে কমপ্লিট কৰে আমি তেওঁলোকক নতুনকৈ দিয়া কৰিম এতিয়া আমি যদি যদি আমি তাতে আপলোড কৰি থাকোঁ আমাৰ তাৰিখ এখন দীঘল হৈ থাকে আৰু নন কমপ্লিটেডৰ লিষ্টতো আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কয় যে ইমান কিয় ইনকমপ্লিট হৈ আছে এইবাৰ সেইকাৰণে আমি ছিষ্টেমত আনিব বিচাৰিছোঁ যে প্ৰতিটো পঞ্চায়তে 30টাৰ কাম লওক মানে 30টাটো যদি শেষ হয় নতুন লগে লগে অন ডিমাণ্ড আমি লগে লগে ব্যৱস্থা কৰিম হ'ব এইটো এন ডিমাণ্ড হৈ থাকিব কিন্তু প্ৰথম 30টা আমিনুল ইছলাম হয় মাননীয় অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয়ে যিটো কথা কৈছে যে
ৰুৰেল গ্ৰাম্য পথবিলাকত মানে ডাঙৰ গাড়ী 20 চকীয়া গাড়ী নাযায়, গতিকে তাত আচলতে ইমান ডাঙৰ এষ্টিমেট লোৱা নহয়। কিন্তু আজিকালি ট্ৰেক্টৰ আৰু অন্যান্য গাঁও অঞ্চলত বহুত হেভি যান বাহন কিন্তু চলে, গতিকে ইয়াত আমি দেখিছোঁ যিবিলাক CC ব্লকৰ ৰাস্তা আগতে বনোৱা হৈছিল, মানে বিমটো খুব উইক দিয়া হৈছিল, মানে এষ্টিমেটটো ইমান ষ্ট্ৰং নাছিল, চব খহি গৈ আছে। গতিকে আমি ভাবোঁ যে এইটো PWDৰ সমাহাৰত নহ'লেও অন্তত আগতকৈ এষ্টিমেটটো অলপ ষ্ট্ৰং কৰি, কাৰণ ট্ৰেক্টৰ চেক্টৰ আজিকালি বহুত হৈ গ'ল গতিকে তেনেকুৱা কৰি, আৰু MG এনৰেগাটো CC ব্লক মানে কৰাৰ কিবা যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত যোগাযোগ কৰিব পৰা আছে, কৰি হ'লেও ৰুৰেল কানেক্টিভিটিক অলপ গুৰুত্ব দিব লাগে, নহ'লে এইটো বহুত হেৰি হৈছে। মন্ত্ৰী মহোদয়। গোটেইখিনি ডিপেণ্ড কৰিছে অধ্যক্ষ মহোদয়, মানে ৱেজ এণ্ড মেটেৰিয়েলছৰ ওপৰত। আমাৰ ভাৰত চৰকাৰৰ গাইডলাইন আছে যে 60% ৱেজ আমি কম্পালচৰিভাৱে দিব লাগিব, বাকী 40% আমি মেটেৰিয়েলছত খৰচ কৰিব পাৰোঁ। গতিকে আমাৰ ফিভাৰ ব্লকৰ ৰাস্তাটো বনাবলৈ যাওঁতে তাত যদি আপোনাৰ যদি 80% যদি মোৰ যদি মেটেৰিয়েলছ পৰি যায়, 20% যদি তাত যদি ৱেজত আহি যায়, তেতিয়াহ'লে আমি মিলাব নোৱাৰিম, কাৰণ কিয় ৰেচিঅ'টো ব্লক ৱাইজ ৰেচিঅ' মিলাব লাগিব। আৰু সেইকাৰণে অধ্যক্ষ ডাঙৰীয়া আপোনাৰ জৰিয়তে মই সদনক জনাব বিচাৰিছোঁ, এই চব খেলি মেলিৰ কাৰণে আমি যোৱাবাৰ আমি 400 কোটি টকা মেটেৰিয়েলছত পে'মেণ্ট কৰিছিলোঁ। মেটেৰিয়েলছত পে'মেণ্ট কৰাৰ পিছতো ৱেজ মিলাব নোৱাৰাৰ কাৰণে প্ৰায় 212 কোটি টকা তেওঁলোকে আমাক ঘূৰাই দিবলৈ বাধ্য হৈছে, কাৰণ কিয় ৱেজৰ লগত আৰু মেটেৰিয়েলছত নিমিলে। আগতে ডিমাণ্ড দি দিছিলে আৰু 400 কোটি টকা আমি পঠাইও দিছিলোঁ, কিন্তু BDOসকলে সেইখিনি খৰচ কৰিব নোৱাৰিলে, কাৰণ কিয় ৱেজ আৰু মেটেৰিয়েলছ মিলাব নোৱাৰিলে। ঠিক আছে, ধন্যবাদ। মানে এইটো সমস্যা থাকিবই, মানে গাঁৱৰ ৰাস্তাটো মানুহৰ কাৰণেহে ববা হৈছিলে, গাড়ী ঘোঁৰাৰ কাৰণে নহয়। এতিয়া PWD ৰাস্তাটোও আমাৰ জুলুম হৈছে, যিটো ৰাস্তা 12 চকীয়া গাড়ীৰ কাৰণে কৰা হয়, তাত আজি বহুত ৱেইট লোৱা মানে ট্ৰাকবিলাক গৈ গাঁৱৰ ভিতৰৰ পৰা বিভিন্ন চেণ্ড গ্ৰেভেল বল্ডাৰ এইবিলাক অনা হয়। গতিকে কিছুমান ৰোড নিৰ্দিষ্ট কৰি ফালে, কোনোবা ৰোডত অকল মানুহৰ কাৰণে তাত ট্ৰেক্টৰ নাযাব, কোনোবা ৰোড অকল লোকেল ট্ৰাকৰ কাৰণে তাত বাহিৰৰ পৰা ডাঙৰ ট্ৰাক নাযাব, নহ'লে অসমৰ কোনো ৰাস্তাই 1 বছৰৰ পিছত আৰু ঠিকি থাকিব নোৱাৰে। গতিকে অলপ মডিফিকেশ্যন লাগিব, গতিকে মন্ত্ৰী মহোদয় নিশ্চয় এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। বিশেষ প্ৰয়োজন হৈছে, যদি তেনেকুৱা কোনো ব্যৱস্থা আছে তে কেতিয়ালৈকে আমাৰ অংগনবাদীখিনি হ'ব? মন্ত্ৰী মহোদয়। অধ্যক্ষ মহোদয়, আচলতে অংগনবাদী কেন্দ্ৰবিলাক নতুনকৈ স্থাপন কৰিবলৈ হ'লে আমি কেন্দ্ৰীয় চৰকাৰৰ গাইডলাইনছ আছে, তেখেতসকলৰ অনুমোদন ল'ব লাগে। এতিয়ালৈকে আমি ৰাজ্যখনত যোৱা সময়ছোৱা নতুনকৈ আমি অংগনবাদী কেন্দ্ৰৰ স্থাপনৰ কাৰণে কোনো ধৰণৰ তেনেকুৱা ধৰণৰ অনুমোদন পোৱা নাই। তথাপিও গাইডলাইনছ মতে এটা আছে যে নতুনকৈ যদি অংগনবাদী চেণ্টাৰ আমি স্থাপন কৰিব লাগে, তেতিয়াহ'লে কেন্দ্ৰীয় চৰকাৰৰ কিছু গাইডলাইনছ আছে। এই অনুসৰি যিবিলাক আৰ্বান এৰিয়া আছে বা ৰুৰেল এৰিয়া আছে, তাত 400ৰ পৰা 800 যদি পপুলেশ্যন থাকে, তাত এটা অংগনবাদী কেন্দ্ৰ দিয়া হয়, আৰু 800ৰ পৰা 1600 থাকিলে 2টা অংগনবাদী কেন্দ্ৰ, আৰু 1600ৰ পৰা 2400 পপুলেশ্যন থাকিলে 3টা অংগনবাদী কেন্দ্ৰ দিয়া হয়। আৰু মিনি অংগনবাদী কেন্দ্ৰৰ কাৰণেও 150 জনৰ পৰা 400লৈ এটা মিনি অংগনবাদী স্থাপন কৰিব পাৰে। আৰু যিবিলাক এৰিয়াত ট্ৰাইবেল মানুহসকল বসবাস কৰে বা ৰিভাৰাইন এৰিয়া, হিলি এৰিয়া, এইবিলাকত 300ৰ পৰা 800 জনসংখ্যাৰ ভিতৰত এটা অংগনবাদী কেন্দ্ৰ স্থাপন কৰা হয়। আৰু মিনি অংগনবাদী স্থাপন কৰিবৰ কাৰণে 150 জনৰ পৰা 300 পপুলেশ্যন। গতিকে এইখিনি এটা গাইডলাইনছ আছে। যদি মাননীয় বিধায়ক ডাঙৰীয়া সমষ্টিত তেখেতে তেনেকুৱা ধৰণৰ প্ৰয়োজনীয়তা আছে বুলি ভাবে, তেতিয়াহ'লে আমাৰ যিসকল CDPOবিলাক আছে, তেখেতসকলে প্ৰস্তাৱ প্ৰেৰণ কৰিব লাগে আমাৰ ডাইৰেক্টৰ অফিচলৈ। তেখেতসকলে যদি প্ৰস্তাৱ প্ৰেৰণ কৰে, আমি সেই প্ৰস্তাৱ মৰ্মে আমি কেন্দ্ৰীয় চৰকাৰলৈ আমি প্ৰেৰণ কৰিম। ধন্যবাদ। সেকেন্ড সাপ্লিমেন্টারি আছে। অধ্যক্ষ মহোদয়, মোৰ বিজনী সমষ্টিৰ অন্তৰ্গত মানিকপুৰ যি CDPO অফিচ আছে, সেই অফিচখন একেবাৰেই ভাঙি জৰাজীৰ্ণ অৱস্থা হৈ আছে।
এই ক্ষেত্ৰত মন্ত্ৰী মহোদয়ে এই অফিচখন নতুনকৈ মেৰামতি কৰাৰ কাৰণে কোনো সুব্যৱস্থা বা সুপৰিকল্পনা আছে নেকি? যদি আছে এই মন্ত্ৰী ব্যৱস্থা মহোদয় কেতিয়ালৈকে সম্পূৰ্ণ হ'ব? হ'ব, এই আঁচনি লোৱাই নাই আৰু সম্পূৰ্ণটো সুধিছে। অধ্যক্ষ মহোদয়, আমাৰ আচলতে সমাজ কল্যাণ বিভাগৰ যিবিলাক জিলা অফিচ আছে অধ্যক্ষ মহোদয়, সেই জিলা অফিচবিলাকে বহুতো ভাড়াঘৰত আছে। সেইকাৰণে এইবাৰ আমি কি কৰিছোঁ, বাজেটত আমি 5 কোটি টকা ধাৰ্য কৰিছোঁ জিলা অফিচবিলাক বনাবৰ কাৰণে। আমি ডেপুটি কমিশ্যনাৰবিলাকক ইতিমধ্যে নিৰ্দেশ দিছোঁ। 10খন জিলাৰ পৰা আমাৰ মাটি আহিছে আৰু সেই মাটিবিলাকত আমি এই জিলা অফিচবিলাক প্ৰথমে নিৰ্মাণ কৰিম, ডিষ্ট্ৰিক্ট অফিচবিলাক। তাৰ পিছত আমি CDP অফিচবিলাক যাব বিচাৰিছোঁ অধ্যক্ষ মহোদয়। গতিকে আমি পৰ্যায়ক্ৰমে প্ৰথমে জিলা অফিচবিলাক হৈ লওক, তাৰ পিছৰ পৰ্যায়ত আমি CDP অফিচবিলাক নিৰ্মাণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম। আব্দুল কালাম। AB খণ্ডকাৰ। মই ইতিমধ্যে উত্তৰটো পালোঁ, তথাপিও ৰিটাৰ্ণ ধন্যবাদ। তেখেতে ৰ'ব 1 মিনিট, কুৱেশ্যনটো কৰক ন। মানিকপুৰ ICDSৰ যদি মাটি আবণ্টন দি পেলাই প্ৰাক্কলন দিয়া হয়, তেনেহ'লে 22-23 বিত্তীয় বৰ্ষত নিৰ্মাণৰ বাবে মানে অনুমোদন জনাব নেকি বাইদেউ? মই অধ্যক্ষ মহোদয় কৈছোঁৱে, এইবাৰ আমি জিলা অফিচবিলাক আমি কৰিম, তাৰ পিছৰ পৰ্যায়ত আমি CDP অফিচবিলাক কৰিম। গতিকে আপুনি যদি প্ৰস্তাৱটো প্ৰস্তাৱ পঠাওক, আমি পিছৰ পৰ্যায়ত ছেকেণ্ড ফেজত আমি সেইটো আমি ল'বলৈ চেষ্টা কৰিম। থেংক ইউ মেডাম। শ্ৰীনুৰ। বাৰু অধ্যক্ষ মহোদয়, ৰূপহী ICDS প্ৰজেক্টটো পুনৰ গঠনৰ কাৰণে প্ৰস্তাৱ 2 বছৰ পূৰ্বে আহিছে আৰু ৰূপহী ICDS প্ৰজেক্ট ৰূপহীতে আছে। কিন্তু এতিয়াও আমাৰ ৰূপহী ডেভেলপমেণ্ট ব্লকত 14খন গাঁও পঞ্চায়ত আছে। তাৰ পৰা প্ৰায় 5খন পঞ্চায়তৰ কিছু চেণ্টাৰ চামগুৰি সমষ্টিৰ লাওখোৱা ICDS প্ৰজেক্টৰ অন্তৰ্ভুক্ত হৈ আছে, তাৰ পৰাই চলে। গতিকে লাওখোৱা ICDS প্ৰজেক্টত যিখিনি ৰূপহী ডেভেলপমেণ্ট ব্লকৰ অংগনবাড়ী চেণ্টাৰ আছে, সেইখিনি তাৰ পৰা আনি ৰূপহীত সংযোগ কৰাৰ কাৰণে প্ৰপ'জেলটো আহিছিলে, কিন্তু এতিয়াও সম্পূৰ্ণ হোৱা নাই। গতিকে মাননীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে মই মন্ত্ৰী ডাঙৰীয়ানীক অনুৰোধ জনাইছোঁ যাতে অনতিপলমে লাওখোৱা ICDS প্ৰজেক্টত যিখিনি চেণ্টাৰ আছে সেইখিনি ৰূপহীত আনি সংযোগ কৰি দিব লাগে। মন্ত্ৰী মহোদয়। অধ্যক্ষ মহোদয়, ইতিমধ্যে আমি মাননীয় বহুতো বিধায়কে এই কথাখিনি মোক অৱগত কৰিছে। তেখেতসকলৰ সমষ্টিবিলাকত 2-3টা ডেভেলপমেণ্ট ব্লক আছে, তেনেধৰণে ছেগ্ৰিগেট হৈ আছে। আমি ইতিমধ্যে বিভাগীয়ভাৱে এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে ৰেচনেলাইজ আমি কৰিম। গতিকে মই অধ্যক্ষ মহোদয়, অকল ৰূপহী সমষ্টিৰ বিধায়কে নহয়, যিসকল বিধায়কে ৰেচনেলাইজেশ্যনৰ কাৰণে প্ৰস্তাৱবিলাক দিছে, আমি এখন কমিটি কৰি দিম আৰু কমিটিখনে চালি জাৰি চাই প্ৰস্তাৱসমূহ আমি গ্ৰহণ কৰা হ'ব। ধন্যবাদ। এতিয়া কুৱেশ্যন নম্বৰ 124 ৰেকমেণ্ডেড আহমেদ। 1 মিনিট, জাকিৰ হুছেইন এটেণ্ড কৰিব, কিন্তু আপুনি এটাহে ছাপ্লিমেণ্টাৰী কৰিব পাৰিব। আপুনি এটেণ্ডহে কৰিব যিহেতু কুৱেশ্যনাৰ নাই। অধ্যক্ষ ডাঙৰীয়া, ইতিমধ্যে মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ সম্পৰ্কে, কিমান ঘৰ নতুনকৈ চেংচন হৈছে, জিঅ'টেক হৈছিল। এইখন পবিত্ৰ বিধানসভাত ইয়াৰ আগতেও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ কাৰণে প্ৰথমতে যি জৰীপ কৰে, জিঅ'টেক কৰে, তাৰ বিষয়ে বহুতবাৰ আলোচনা হৈছে আৰু মাননীয় মন্ত্ৰী ডাঙৰীয়াই ইয়াৰ আগতে উত্তৰ দিছে। আমি প্ৰত্যেক মুহূৰ্ততে প্ৰতিজন বিধায়কে উত্থাপন কৰোঁ যে দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা প্ৰত্যেকজন মানুহেই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ পাব লাগে বুলি কেন্দ্ৰীয় চৰকাৰৰ লক্ষ্য, ৰাজ্য চৰকাৰৰ লক্ষ্য। কিন্তু আজিৰ তাৰিখতো মাননীয় অধ্যক্ষ ডাঙৰীয়া অসমৰ প্ৰতিখন গাঁৱত আজিৰ তাৰিখতো প্ৰকৃত যিসকলে দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰি আছে, আৰ্থিকভাৱে যিসকল সচ্ছল নহয়, বহুতে এতিয়াও এই তালিকাৰ পৰা বঞ্চিত। এই তালিকাখনৰ পৰা বঞ্চিত হোৱাৰ কাৰণ হৈছে যে বিভাগীয় কৰ্মচাৰীসকলে যেতিয়া জিঅ'টেক কৰিবলৈ যায়, বহু দুখীয়া মানুহৰ ঘৰত জিঅ'টেক নকৰে। নাইবা ইয়াৰ আগতে যেতিয়া জিঅ'টেক হৈছিল, লোকসভা নিৰ্বাচন চলিছিল, লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰি হোৱাৰ লগে লগে জিঅ'টেক কৰা বন্ধ কৰি দিলে। তাৰপিছত মাননীয় মন্ত্ৰী ডাঙৰীয়াই কৈছিল পিছত খুলিব, কিন্তু আজিৰ তাৰিখতো বহু বঞ্চিত মানুহ যিসকলৰ ঘৰত বিষয়া কৰ্মচাৰী জিঅ'টেক কৰা নাই, তেওঁলোকে আশা পালি আছে যে চৰকাৰে মানুহ পঠাব জিঅ'টেক কৰাব, কৰা নাই। গতিকে আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আমাৰ প্ৰশ্ন যে এই জিঅ'টেক কেতিয়া আৰম্ভ হ'ব? যিসকল মানুহ এতিয়াও বঞ্চিত হৈ আছে, একেখন গাঁৱত একেলগে ঘৰ, কোনোবা অলপ বেছিকৈ দুখীয়া তেওঁ ঘৰ পোৱা নাই, অলপ তাতকৈ অলপ সচ্ছলজনে ঘৰ পাইছে। এনেকুৱা অৱস্থাত যেতিয়া আমি যাওঁ, আমি লজ্জিত হওঁ, আমি লাজ পাওঁ, মানুহে যেতিয়া দুখ প্ৰকাশ কৰে। গতিকে মাননীয় মন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত
কি ব্যৱস্থা ল'ব তাৰ লগে লগে যেহেতু আপুনি মন্ত্ৰী মহোদয় কৈ দিওঁ হ'ব যে কিছুদিন হৈছে আপুনিতো বহুত দীঘল কৰিলে পঞ্চায়তৰ পিএনআৰডি কুৱেশ্যনটো কৰক হয়তো পিএনআৰডি দিবলগীয়া নাথাকে আপুনি যেতিয়া উত্তৰ দিয়ে গুৰুত্বপূৰ্ণ এই কথাখিনি ক'ব আপুনি লাগিব কুৱেশ্যনটো কৰক মন্ত্ৰী উত্তৰ দিব এতিয়া আপুনি উত্তৰটো দি আছে বৰপেটা ধুবুৰী ক'ব দিয়ক আপোনালোকৰ কি হৈছে দে আপুনি কুৱেশ্যনটো কৰক কাউ কিয় কৰি থাকে মই অধ্যক্ষ ডাঙৰীয়াৰ লগত মন্ত্ৰীৰ লগত কথা হ'ব কুৱেশ্যনটো কৰক নকৰিব সকলো ক্ষেত্ৰত হ'ব অনাৰেবল সদস্য আমি ৰাইজৰ কথা পাতি আছো ৰাইজৰ মত মাতি হ'ব কুৱেশ্যনটো কৰক লাগিব আপোনালোকে থাককচোন আপোনালোকে মনে মনে থাকক অধ্যক্ষ ডাঙৰীয়া বৰপেটা ধুবুৰী দক্ষিণ হালমাৰা জিঅ'টেক যাতে নকৰে তাৰ কাৰণে এটা নিৰ্দেশ দিছে মন্ত্ৰী মহোদয় ক্ষেত্ৰত মন্ত্ৰী ডাঙৰীয়াই কি কথা কয় আমি স্পষ্টভাৱে জানিব বিচাৰো মন্ত্ৰী ডাঙৰীয়া অধ্যক্ষ ডাঙৰীয়া সুন্দৰ বিষয় আনিছে অলপ দীঘলীয়া হ'লে যাতে বেয়া নাপায় আপুনি আপুনি ক্লিয়াৰলি কওক টু দ্য পইণ্ট যিখিনি নহ'লেতো কাৰণ কনচেপশ্যনটো সকলোৱে ক্লিয়াৰ হোৱাটো ভাল কাৰণ একেখিনি কথাই আজি অধ্যক্ষ ডাঙৰীয়া চাওক 2011 চনত ছ'চিঅ' ইকনমিক ছাৰ্ভে হৈছিলে আৰু 2011 চনৰ ছ'চিঅ' ইকনমিক যেতিয়া ছাৰ্ভে হৈছিলে তেতিয়া চৰকাৰ কেন্দ্ৰতো চৰকাৰ আমাৰ চৰকাৰ নাছিলে অসমতো আমাৰ চৰকাৰ নাছিলে আৰু সেইখিনি তেওঁলোকে ছাৰ্ভে কৰাৰ পিছত 7 লাখ মানুহৰ ঘৰ সেই সময়ত চৰকাৰে ভাৰত চৰকাৰে অনুমোদন দিছিলে 7 লাখ দিছিলে আৰু সেই 7 লাখৰ ভিতৰত অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে আমি 7,40,734টা ঘৰ আবণ্টন দিছিলে আৰু সেইটোৰ ভিতৰত ইতিমধ্যে 4,74,400 এটা ইতিমধ্যে কমপ্লিট হৈছে মানুহ তাত ঘৰত আছে আৰু প্ৰতিদিনে 400টা ঘৰ আমি নিৰ্মাণ কৰি আছোঁ পাৰ ডে আৰু এইখিনি আমাৰ 15 আগষ্ট 2022ৰ ভিতৰত আমি কৰাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ নাম্বাৰ 1 নাম্বাৰ 2 হৈছে যে ভাৰত চৰকাৰে কৰিলে কি যিহেতু আমাৰ বহুত অসমৰ মানুহৰ ঘৰত টিনপাত আছে আৰু টিনপাত থকাৰ কাৰণে তেওঁলোকে ক'লে কি যে এইটো কাচ্চা হাউচৰ পৰিসীমাত নপৰে বুলি কৈ পেলাই বাকীখিনি আমাক বন্ধ কৰি ৰাখিছিলে প্ৰায় 7 লাখ ঘৰ আমাৰ বন্ধ কৰি ৰাখিছিলে কিন্তু মাননীয় মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ দেৱনাথ ডাঙৰীয়াই ভাৰত চৰকাৰক আমি আবেদন জনাইছিলোঁ যে আমাৰ অসমৰ কনচেপ্ট যিটো ত্ৰিপুৰাৰ যিটো কনচেপ্ট সেইটোৰ লগত অন্য ঠাইৰ কনচেপ্টটো নিমিলে কাৰণ আমাৰ ধৰক টিনপাতটো থাকে কিন্তু পকীবোৰ আমাৰ বেৰাবোৰ কেঁচা বেৰা বাঁহৰ বেৰা আছে আমাৰ ফ্ল'ৰবোৰ সেয়া গতিকে আমাক এইটো চেংচন দিব লাগে বুলি আমি অনুৰোধ জনোৱাৰ পিছত ভাৰত চৰকাৰক মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জনাইছোঁ যে তাৰপিছত আমাক পুনৰ 7,000 ঘৰ আমাক নতুনকৈ আবণ্টন দিলে আৰু 7 লাখ ঘৰ আৰু এই 7 লাখ ঘৰ আমি সিদ্ধান্ত লৈছোঁ আগন্তুক দিনত আমি 2023 চনৰ 31 মাৰ্চ তাৰিখে আমি এইখিনি কমপ্লিট কৰাৰ সিদ্ধান্ত লৈছোঁ অৰ্থাৎ 7 লাখ আৰু 7 লাখ 14 লাখ হৈ গ'ল তাৰপিছত কেঁচা হাউচৰ কনচেপ্টত পুনৰ আমাক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ বিভাগৰ তৎপৰতাৰ বাবে আমাৰ মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিং ডাঙৰীয়াই আজি কিছুদিন আগতে অধ্যক্ষ ডাঙৰীয়া 25 তাৰিখে দুখন চিঠি ইছ্যু হৈছে তাতে কাচ্চা হাউচৰ কাৰণে 1,71,000 গৃহৰ নতুনকৈ আবণ্টন দিছে আপোনাক এটাহে জনাইছোঁ 25 তাৰিখে 1,71,000 গৃহৰ নতুনকৈ আবণ্টন দিছে এইটো কাচ্চা হাউচৰ আণ্ডাৰত দিছে অৰ্থাৎ আগতে 7 লাখ দিলে তাৰপিছত দিলে পুনৰ 1,71,000 তাৰপিছত আমি নোখোজাকৈ অসমৰ প্ৰতি আশীৰ্বাদ স্বৰূপে 25 তাৰিখে ইভিনিং আৰু এখন চিঠি আহিলে যে আৱাজ প্লাছৰ নামত নতুনকৈ যিটো আৱাজ প্লাছ কনচেপ্ট ওলাইছে আৱাজ প্লাছৰ নামত নতুনকৈ 3,31,139টা ঘৰ পুনৰ আবণ্টন দিলে আৰু সৰ্বমুঠ 12,02,237টা ঘৰ আবণ্টন দিছে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আজি সদনে সকলোৱে ধন্যবাদ জনাব লাগে যে নতুনকৈ আমি পুনৰ 12 লাখ ঘৰ পালোঁ আমি এইটো সহজ কথা নহয় অধ্যক্ষ ডাঙৰীয়া কিন্তু আমাৰ কথা হৈছে কি নাই এইটো 25 তাৰিখে আমাৰ ৰিপ্লাইটো আগতে দিছিলোঁ আমি আগতে দিছিলোঁ গতিকে 25 তাৰিখে আজি কিমান তাৰিখ গতিকে আমাৰ ৰিপ্লাইটো সদনত আগতে দিব লাগে গতিকে আমি 12,02,000 ঘৰ নতুনকৈ আবণ্টন পাইছোঁ এইটো আমাৰ কাৰণে এটা চেলেঞ্জ হৈ পৰিছে আৰু সেইকাৰণে আমি 1,71,046টা ঘৰ আমি সিদ্ধান্ত লৈছোঁ 2023 চনৰ 31 আগষ্টৰ ভিতৰত আৰু 3 লাখটো আমি 3,31,000টো 31 আগষ্টৰ ভিতৰত আমি সিদ্ধান্ত লৈছোঁ অৰ্থাৎ আমি 23 চনত
যাতে আগষ্ট মাহত সম্পূৰ্ণ ঘৰ আমি শেষ কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোৰে সহায় সহযোগ বিচাৰিছোঁ আপোনালোকে পঞ্চায়ত ধন্যবাদ বা বিডিঅ'সকলক সকলোকে আপোনালোকে আলাপ আলোচনা যাতে কৰে কমলক্ষ আসল কথাটো উত্তৰ দিয়া নাই স্যাৰ কোনটো 4খন জিলাক কিয় বাদ দিয়া হ'ল এই 12 লাখ ঘৰৰ পৰা জিঅ'টেকৰ পৰা না এইটো বাদ দিয়া বুলি কোৱা নাই না বাদ দিয়া বুলি কোৱা নাই ইয়াৰ পিছত হৈছে মই ক্লিয়াৰ কৰিবলৈ দি আছো তেখেতসকলে জিঅ'টেক নোহোৱাৰ কথা কৈ আছে ড্ৰপ আউট হোৱাৰ কথাও কৈ আছে এইটো ভাল কথা ওলাইছে মই ধন্যবাদ জনাইছোঁ আপোনাক কাৰণ এইবোৰ কথা আলোচনা হ'ব লাগে কাৰণ আমি সকলোৱে জানা উচিত মন্ত্ৰীয়ে অকল বা বিভাগে জানিব আলোচনা হ'ব বেলেগ দিনত আজি আপুনি এইটো চেঞ্চিটিভ সেইদিনা পেপাৰটো আহিছে বোধহয় শূন্যকালীনো আহিব চাগে গতিকে আজিয়ে ভেজেলটো মাৰি দিওঁ একেলগে ভেজালটো মাৰি দিওঁ আমাৰ প্ৰধানমন্ত্ৰী ক'ত শেষ হয় আৰু আহিব পাৰে আজি এডভান্স জানি থৈ দিয়ক সেইদিনা আকৌ বেলেগ সুধিব পাৰিব অধ্যক্ষ ডাঙৰীয়া আমি সগৌৰৱে ঘোষণা কৰিব বিচাৰিছোঁ আমাৰ যি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ কৰিবলৈ মাজুলী জিলাত কিমানটা বাকী আছে জানে মাত্ৰ এটা বাকী আছে মাত্ৰ এটা মাজুলী জিলাত আমাৰ কামৰূপ মেট্ৰত বাকী আছে 155 শিৱসাগৰত বাকী আছে 184 যোৰহাটত বাকী আছে 191 ডিমা হাছাওত বাকী আছে 251 চৰাইদেউত বাকী আছে 625 ধেমাজিত বাকী আছে 769টা বিশ্বনাথত বাকী আছে 1390টা ডিব্ৰুগড়ত 1425টা আৰু গোলাঘাটত বাকী আছে 1946 তাৰমানে লেছ দেন 2000 তাৰে বিপৰীতে অধ্যক্ষ ডাঙৰীয়া আমাৰ বৰপেটা জিলাত আমাৰ ঘৰ চেংচন কৰা হৈছিলে 74535টা মই আজি 4 দিন আগতে 25 তাৰিখে বৰপেটা জিলাত গৈ পেলাই ৰিভিউ লৈছোঁ আৰু তাৰ ভিতৰত তেওঁলোকে ইনকমপ্লিটেড ঘৰ আছে আউট অফ 74,000ৰ ভিতৰত ইনকমপ্লিটেড ঘৰ আছে 48,000 আচ্ছা দ্বিতীয় ধুবুৰীত 57,975 ঘৰ আমি চেংচন দিছিলোঁ আৰু তাৰ ভিতৰত মই সেইদিনা ধুবুৰীত গৈ পেলাই ৰিভিউ কৰি পেলাই মই এইটো লৈ পেলাই বিভিন্ন ধৰণৰ ব্যৱস্থা পৰ্যন্ত কৰিছোঁ বিভিন্ন ধৰণৰ তেওঁলোকক সকিনি পৰ্যন্ত দিছোঁ আমাৰ ধুবুৰী জিলাত অধ্যক্ষ ডাঙৰে আমি 31,074টা ঘৰ আমি কৰিবলগীয়া আছে ইনকমপ্লিট আছে তাৰপিছত আপুনি আহক সাউথ চালমাৰত আমি 25,235টা আমি দিছিলোঁ আৰু 25,235টাৰ ভিতৰত তাতো লেছ দেন 50% ধৰক তাতো 16,334টা কৰিবলগীয়া আছে ইয়াৰ লগতে আমাৰ গোৱালপাৰাত আমি বন্ধ কৰা নাই আমি 3খন জিলাত বন্ধ কৰিছোঁ গোৱালপাৰাত আমাৰ 33,892টা আছিলে তাৰ ভিতৰত তেওঁলোকে ইনকমপ্লিট আছে 16,000 ইনকমপ্লিট আছে এই ইমানবোৰ ইনকমপ্লিট যিহেতু আছে আমি আগতে সেইকাৰণে তেওঁলোকক কৈছোঁ যাৰ নামত ঘৰ আছে তেওঁলোকে পাবই 24 চনৰ ভিতৰত পাবই ঘৰ ইনকমপ্লিট হোৱাৰ ৰিজনটো কি লেট আছ কমপ্লিট আমাক সেইখিনি কমপ্লিট কৰিব দিয়ক গতিকে ইয়াতে তেনেকুৱা ইণ্টেনশ্যন নাই যে আপোনালোকে কৈছে গোৱালপাৰা সাউথ চালমাৰ ধুবুৰীত বন্ধ ৰাখিছে বৰপেটাত বন্ধ ৰাখিছে বৰপেটাৰ গতিকে আমাৰ ইনকমপ্লিটৰ নাম্বাৰ যিহেতু বেছি আৰু ইপিনে যিহেতু এটা কৰিবলগীয়া আছে 5টা কৰিবলগীয়া আছে তাৰে বিপৰীতে এইকেইখন জিলাত আমি ইমান কৰিবলগীয়া আছে গতিকে আমি নতুন মেকানিজম কৰিব লাগিব তাত কোনো দেৰ হেভ নো মেলাফাইড ইণ্টেনশ্যন যি ইণ্টেনশ্যন বোনাফাইড ইণ্টেনশ্যন যাতে আমি যাতে তেওঁলোকে প্ৰেছাৰ ক্ৰিয়েট কৰিব পাৰোঁ অধ্যক্ষ ডাঙৰে আপোনাৰ কথা কমলেশ্বৰদে কৰিব তেখেতে জবাব দিলে তেখেতে জবাব দিলেতো তেখেতে জবাব দিলে আৰে অনাৰেবল মেম্বাৰ তেখেতে জবাব দিলে এতিয়া আপোনাৰ সহযোগীয়ে সাপ্লিমেণ্টাৰী কৰিব মই নেক্সট কুৱেশ্যনত আহোঁ যদি সাপ্লিমেণ্টাৰী কোনেও নকৰে আপুনি কৰক আপনি কুৱেশ্যন কৰক ইনকমপ্লিট মাৰ্কেট ৰেটৰ কাৰণে জাকিৰ সিকদাৰৰ ৰেকৰ্ডত নাযাব আপোনাৰ ৰেকৰ্ডত যাব যুক্তি নাই যুক্তি ক'ত আছে সংখ্যালঘু বুলি বন্ধ কৰি থৈছে সংখ্যালঘু বুলি বন্ধ কৰি থৈছে তেনেকুৱা কথা অহা নাই তেনেকুৱা কথা ক'ব নালাগে সদনত এয়া কুৱেশ্যন আৱাৰ সন্মানীয় সদস্য
সন্মানীয় সদস্য সেনজিটিভ কথাবিলাক কুৱেশ্যন আৱাৰত আনিব নালাগে ইয়াত আপুনি বহকচোন মই কৈ আছো আপুনি বহকচোন আৰে মই আপুনি বহকচোন অনাৰেবল হাউচ কুৱেশ্যন আৱাৰ চলি আছে মোৰ ইণ্টাৰেষ্ট কাৰো লগত পাৰ্চনেল নাই কুৱেশ্যন আৱাৰত চবৰে কুৱেশ্যন আছে মই আগতেও কৈছোঁ যদি সিটোৱে কথা পাতি থাকে যদি হাউচৰ সিটোৱে মানে সন্মতি আছে মই এতিয়াৰ পৰা আৰু কোনো নতুন কুৱেশ্যনত নাহোঁ আপোনালোকে কৈ থাকিলে হ'ল মোৰতো আপত্তি নাই বাকী কুৱেশ্যন আৱাৰতো কুৱেশ্যন নালাগে গোটেই কুৱেশ্যন ষ্টপ কৰি দিওঁ তো গোটেই ষ্টপ কুৱেশ্যনটো গোটেই মই ষ্টপ কৰি দি দিওঁ চাওক মই সন্মানীয় সদস্য মই এটা কথা কৈ আছোঁ ৰুল বুকটো দিয়া এইখনত আছে কুৱেশ্যন আৱাৰ কি আৰু কুৱেশ্যন আৱাৰত কিয় কি নিয়ম নীতিৰ মাজত যাব লাগে তো কুৱেশ্যন আৱাৰত প্ৰশ্ন কৰিব মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিব ইয়াত উপৰোক্ত কুৱেশ্যনৰ ওপৰত কুৱেশ্যন হ'ব নোৱাৰে ছাপ্লিমেণ্টাৰী কুৱেশ্যন থাকিব আদাৰ্ছ মেম্বাৰো ছাপ্লিমেণ্টাৰী কৰিব পাৰিব সেই অনুযায়ী মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিব যদি ছেটিছফাইড নহয় তাত বিতৰ্ক নহয় গতিকে কেতিয়াবা আপোনালোকে সেই বিষয়ত লওক ইমান যদি চেনজিটিভ হয় আপোনালোকে কাঠমোচনত কিয় নল'লে পঞ্চায়ত গ্ৰামৰ মানে উন্নয়নৰ মানে বিভাগটো যদি ইম্পৰ্টেণ্ট হয় বহুত সুযোগ আছে সদনত এইবোৰ কথা পাতিবৰ কাৰণে বাজেট আছে তাতেও কথা পাতিব পাৰে গতিকে মইতো যাম নিয়ম অনুসাৰে কুৱেশ্যনটো আমাৰ মানে বহুত আৰু আছে গতিকে গোটেই মানুহৰ কুৱেশ্যনটো মানে অনাৰেবল সদস্যৰ কুৱেশ্যনটো গুৰুত্বপূৰ্ণ গতিকে কুৱেশ্যন আৱাৰ হিচাপে চলিব এইটো ডিবেটৰ নিচিনা ডিছকাশ্যনৰ নিচিনা নচলে মোৰ কথাটো সেইটোৱেই মাত্ৰ সেইকাৰণে হাউচত মই কৈছোঁ আপোনালোকে যদি একমত এটা কুৱেশ্যনকে আপোনালোকে মানে 1 ঘণ্টা মানে উত্তৰ প্ৰশ্ন কৰি থাকিব তো আজিৰ পৰা আমি নিয়মটো বদলাই দিম অনলি ওৱান ছাবজেক্টৰ ওপৰত কুৱেশ্যন হ'ব 1 ঘণ্টা নিয়মটো নবদলায় নিয়মটো নামানে কিন্তু বৰপেটা ধুবুৰী আৰু মানকাচৰৰ লগত যি বৈষম্য মন্ত্ৰী ডাঙৰীয়াই জবাব দিছে নহয় এইটো কাজিয়াৰ জেগা নহয় আকৌ কাজিয়া ৱাৰ্ডটো ক'ব আনপাৰ্লিমেণ্টাৰী অসমীয়াত কি কয় এনেকুৱা ধৰণৰ কোৱাটো সন্মানীয় সদন কোনোবা জনাব মোক অসমীয়াত কি কয় এনেকুৱা ধৰণৰ হোৱাটো সন্মানীয় সদন আপুনি মোৰ ফালে কিয় আহিছে এতিয়া আপুনি বহক না আপোনাৰ চিটত বহক আপোনাৰ নাই ঠিক আছে ইয়াত ছাৰ মাননীয় মহোদয় এষাৰ ক'ব বিচাৰিম মাননীয় অধ্যক্ষ মহোদয় ইয়াত যিটো উত্তৰ আছে উত্তৰত ইনকমপ্লিট ঘৰৰ কথাখিনি আছে আৰু পৰৱৰ্তী সময়ত কোৱা হৈছে যে এইকেইটা জিলাত ইনকমপ্লিট কাৰণে এতিয়া জিঅ'টেক নহয় সেই গতিকে সদনত যদি কোন জিলাত কিমান পাৰ্চেণ্টেজ ইনকমপ্লিট আছে সেইটো দিয়ে সেই ভিত্তিত কৰিলে এই বেমেজালি নহয় অনুৰোধ কৰিছোঁ আপোনাৰ যোগেদি যাতে যিসমূহ ডিষ্ট্ৰিক্টত ইনকমপ্লিট কিমান পাৰ্চেণ্টেজ ইনকমপ্লিট সেই তথ্য দাখিল কৰে তেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিলে ভাল এনে কৈ থাকিলেতো নহয় টু দ্য পইণ্ট মন্ত্ৰী ডাঙৰীয়া আপুনি ঘৰ চেংচন এইটো বাৰু চলি থাকিব কিন্তু জিঅ'টেকটো আপুনি কৰিব না নকৰে যিখিনি দুখীয়া মানুহ আছে প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাৰ ঘৰটো পোৱাৰ কাৰণে যোগ্যতা আছে তেখেতসকলৰ চেংচনটো বাৰু হৈ থাকিব এট প্ৰেজেণ্ট কিবা এটা পেণ্ডিং আছে কেইদিনমান চেংচন থাকিব কিন্তু তেওঁলোকৰ কাৰণে ঘৰ পাবলৈ উপযুক্ত হয় না নহয় ইয়াৰ যিটো জিঅ'টেক কৰা হয় সেইটো কৰিব নেকি অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে আমাৰ যি পূৰ্বৰ 7 লাখ আৰু পিছৰ যিটো 7 লাখ এই 7 লাখৰ ইতিমধ্যে টোটেল 14 লাখৰ জিঅ'টেকটো হৈ গৈছে এতিয়া আমাৰ যিখিনি নতুনকৈ আহিলে কাৰণ আমি যদি চেংচন নোহোৱাকৈ যদি এডভান্স যদি যিমান দুখীয়া মানুহ আছে সেই ছাৰ্ভেটো আমি কৰিব নোৱাৰোঁ সেইটো ছ'চিঅ' ইকনমিক ছাৰ্ভে 2011 যেনেকৈ কৰিছিলে কিন্তু আনাদাৰ 2021 হওক বা 25 এটা ছাৰ্ভে ল'ব লাগিব তেতিয়া কৰিব আমি প্ৰত্যেক ঘৰ যে দুখীয়া মানুহৰ কাৰণে আমিতো ছাৰ্ভেৰ আধাৰতে কৰিছিলোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বা এই স্কিমটো লোকপিয়লৰ ছ'চিঅ' ইকনমিক ছাৰ্ভেৰ আধাৰতে কৰিছিলে গতিকে ছাৰ্ভে যেতিয়া কৰিব তেতিয়া জিঅ'টেকৰ কাৰণে আমাৰ পৰৱৰ্তী সময় আহিব কিন্তু আমি এডভান্স আমি জিঅ'টেক কৰিব নোৱাৰোঁ সাপ্লিমেণ্টাৰী আৰু লাগে কিবা ছাৰ ঠিক কমলক্ষ উত্তৰটো তেনেকুৱাই লাগে যেতিয়া নিজৰ বিচাৰ মতে নহ'লে উত্তৰ নহয় যেন লাগে কমলক্ষ দে পৰিকুৱেষ্ট হ'ব হৈছে আৰু এইটো বিষয় পেণ্ডিং আছে কিয় অন্য ডিষ্ট্ৰিক্টত কি কাম ইনকমপ্লিট নাই নেকি মন্ত্ৰী মহোদয় মই মন্ত্ৰীৰ পৰা জানিব বিচাৰিছোঁ যে এই 3টা ডিষ্ট্ৰিক্টৰ বাহিৰে অন্য ডিষ্ট্ৰিক্টত PMOৰ ঘৰ কাম পেণ্ডিং আছে নে নাই
তিনিটা ডিষ্ট্ৰিক্টত তেওঁ তথ্য দিলে, বাকীবিলাক কিয় নিদিলে? মন্ত্ৰী মহোদয়, তিনিটা ডিষ্ট্ৰিক্ট কিয় বন্ধ ৰখা হ'ল? মাননীয় মহোদয়, মানে এইবোৰ পেণ্ডিং হোৱাৰ কাৰণ কি? এইটো মানে অলপ আগতে জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াই যিটো কথা ক'লে যে সংখ্যালঘু মূলৰ কাৰণে, তে এইবোৰ কথা ইয়াতে ক'ব নাপায়। কাৰণ কিয় আমিতো নগাঁৱত বন্ধ কৰা নাই। নগাঁৱৰ পাৰফৰ্মেঞ্চ ভাল, হাইলাকান্দিৰ পাৰফৰ্মেঞ্চ ভাল, বেটাৰ দেন, তেওঁলোকতকৈ বহু বেটাৰ পাৰফৰ্মেঞ্চ। মৰিগাঁৱৰ ভাল। অনাৰেবল মিনিষ্টাৰ, তেখেতসকলে সুধি আছে পাৰফৰ্মেঞ্চ বেয়া কিয় হ'লে সেইবোৰ ডিষ্ট্ৰিক্টত। ইয়াৰ কাৰণে PNRD মানে পঞ্চায়ত এণ্ড গ্ৰামৰ কিবা কি কয় আপোনাৰ ডিপাৰ্টমেণ্টৰ কোনোবাই কিবা এটা কৰি আপোনালোকৰ হয় ময়ে সুধি আছো খেলি মেলি হোৱাৰ কাৰণে ছেক্ৰেটাৰী জবাবদেহি কৰিব লাগে। নাই, সেইকাৰণে এই বিভাগটোৰ আমূল সংস্কাৰ অনাৰ কাৰণে আপোনালোকে জনা উচিত বা জানে আপোনালোকে যে মই মন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত একেলগে 1038জন পঞ্চায়ত ছেক্ৰেটাৰী ইতিহাস সৃষ্টি কৰি পেলাই আমি ট্ৰেন্সফাৰ কৰিছোঁ। কিয় কাৰণে কৰিছিলোঁ? আগে পিছে কোনোদিন হোৱা নাছিলে। 1038জন ছেক্ৰেটাৰী কৰিছোঁ। GRS GPCসমূহ ট্ৰেন্সফাৰ কৰিছোঁ উইদিন দ্য ব্লকৰ ভিতৰতে। মই বেলেগ পঞ্চায়ত দিছোঁ। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে BDOসকলক আমি ACS ALS BDO দিব লাগে। 70গৰাকী ACS ALS BDO দিছোঁ। গতিকে এই চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমি যি সংস্কাৰমুখী যাত্ৰা আৰম্ভ কৰিছোঁ পঞ্চায়তত, এই লেখনাবোৰ দূৰ কৰাৰ কাৰণে কৰিছোঁ। এনেকুৱা এটা পুৰণা ছিষ্টেম চলি আছিলে আৰু সেই ছিষ্টেমত ক'ৰবাত জুতি পেলাব লাগিব। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো হঠাৎ যেতিয়া আমাক যে 70টা BDO আমাক ল'লে আৰু আগন্তুক দিনত আৰু আমি ল'ম ACS ALS BDO ল'ম। গতিকে এইকাৰণে যে আমাৰ যি লেপছ হৈ আছে, আৰু সেইকাৰণে মই নিজে গৈ পেলাই সেইদিনা আপোনাকো মাতিছিলোঁ, আপুনি আহিব নোৱাৰিলে। ধুবুৰীত গৈ মই ৰিভিউ কৰিছোঁ, এই PMI লৈ পেলাই ৰিভিউ কৰিছোঁ। গতিকে এইটো দাদা আপোনাৰ নগাঁৱতো মৰিগাঁও হাইলাকান্দিত তাতে আমি বন্ধ কৰা নাই। হ'ব, ধন্যবাদ। এতিয়া চবে বুজি পালে। আমি এতিয়া এই বিষয়ত নাযাওঁ। এতিয়া কুৱেশ্যন নাম্বাৰ 125 বছৰৰ পৰা বিজেপি চৰকাৰ আছে। চবে কাণত লৈ লওক, ইয়াত হাল্লা হুল্লা হৈয়ে থাকিব। গতিকে 1 নম্বৰ চেনেলত লগাই ল'লে মানে ভালকৈ শুনিব। তো যাদৱ স্বৰ্গীয়াৰী বহক, ৰফিকুল ডাঙৰীয়া আপুনি বহক। হৈছে আৰু বিধানসভা এনেকুৱা মানে আমি নিয়মৰ বাহিৰত আলোচনা কৰি থাকিলে কেনেকৈ হ'ব বিষয়বিলাক? আপুনি কৈ থাকক, শুনিব। হ'ব। আমি এদিন বিধানসভা হলৰ বাহিৰত বিধানসভা বহিম, য'ত মুকলিকৈ কাজিয়া তাজিয়া কৰিব পাৰিব, লাইভ টেলিকাষ্ট নহয়। দে আপুনি বহক না, এইটো ৰেকৰ্ডত নাযাব। তেখেতে যিখিনি কৈ আছে সেইটো ৰেকৰ্ডত নাযাব। আপুনি কৈ থাকক, শুনি থাকে। আপুনি কাণত লৈ লওক মন্ত্ৰী ডাঙৰীয়া, 1 নম্বৰ চেনেলত লগাই লওক। 1 নম্বৰ চেনেলত লগাই লওক, হাল্লা হুল্লা কৰিলেও শুনি থাকিব। কৰ্মী আৰু সহকৰ্মী কিমানটা পদ খালী আছে, যদি পদসমূহ খালী আছে কেতিয়ালৈ পূৰণ কৰিব? যাদৱ স্বৰ্গীয়াৰী দে আকৌ আপুনি ছাপ্লিমেণ্টাৰী কুৱেশ্যন কৰক মেডাম। আপুনি ৰেছপন্স দিলে এনচাৰটো। অধ্যক্ষ মহোদয়, মাননীয় বিধায়ক ডাঙৰীয়াই সুধিছে যে তেখেতৰ সমষ্টিত যিখিনি অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ ভেকেঞ্চি পজিশ্যন আছে সেইখিনি কেতিয়ালৈকে ফিল আপ কৰিব? এতিয়া অধ্যক্ষ মহোদয়, আমি আমাৰ যিখিনি অংগনবাড়ী কেন্দ্ৰত অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ ভেকেঞ্চি পজিশ্যন আছে, আমি প্ৰত্যেকটো ডিষ্ট্ৰিক্ট অফিচাৰলৈ ইতিমধ্যে আমি চিঠি দিছোঁ যে অতি সোনকালে তেওঁলোকে এই খালী পদখিনি পূৰণ কৰিব লাগে। কিছুমান ডিষ্ট্ৰিক্টে ইতিমধ্যে খালী পদ পূৰণ কৰিছে আৰু কিছুমানে হয়তো তাত প্ৰচেছটো গ্ৰহণ কৰিছে। গতিকে মই বিধায়ক ডাঙৰীয়াই যিখিনি কৈছে তেওঁৰ সমষ্টিৰ অন্তৰ্গত কিমানটা ভেকেঞ্চি পজিশ্যন আছে, আমি বিষয়াসকলক নিৰ্দেশ দিম যে অতি সোনকালে যাতে তেখেতসকলৰ খালী পদবিলাক পূৰণ কৰে। ছেকেণ্ড ছাপ্লিমেণ্টাৰী। অধ্যক্ষ মহোদয়, যে যিহেতু মডেল অংগনবাড়ী চেণ্টাৰ ইতিমধ্যে আৰম্ভ হৈছে, মই যোৱা ৰবিবাৰে আমি এখন আধাৰশিলা কৰিলোঁ। মোৰ সমষ্টিত 2টা হৈছে আৰু পৰৱৰ্তী সময়ত হ'বনে নাই আপোনাক জানিব বিচাৰে। আপোনাৰ সমষ্টিত ইতিমধ্যে 3টা অনুমোদন হৈছে আৰু 7টা আমি নিৰ্দেশ দিছোঁ, অতি সোনকালে সেই 7টাও অনুমোদন হ'ব। ঠিক আছে। নিজানুৰ। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ, আমাৰ সমষ্টিত যিবিলাক ৱাৰ্কাৰ পোষ্ট খালী হৈছে, কিবা মৰিলে ৱাৰ্কাৰবিলাক, এইটো
কেতিয়া পূৰা হ'ব সেইটো জানিব বিচাৰিছোঁ। মন্ত্ৰী মহোদয়। অধ্যক্ষ মহোদয়, ইতিমধ্যে আমি সকলো প্ৰকল্প বিষয়ালৈ চিঠি দিছোঁ বিভাগৰ ফালৰ পৰা, তেওঁলোকৰ অন্তৰ্গত যিবিলাক খালী পোষ্ট আছে অতি সোনকালে তেওঁলোকে খালী পদবিলাক পূৰণ কৰিব লাগে। কমলেশ্বৰ দে। अध्यक्ष महोदय, बच्चा भगवान का स्वरूप होता है अध्यक्ष महोदय। বিশেষকৈ মই ক'ব বিচাৰিছিলোঁ যে আমাৰ বন্ধুবৰ ৰূপজ্যোতি কৰ্মী আছে তাতে, তেখেতৰ ল'ৰা বা তেখেতৰ বাচ্চা মডেল অংগনৱাড়ী চেণ্টাৰত পঢ়িব, বাকী দুখীয়া ল'ৰা ছোৱালীৰ বাচ্চাকেইটা অংগনৱাড়ী চেণ্টাৰত পঢ়িব নোৱাৰিব। কথাটো অধ্যক্ষ মহোদয়, যেতিয়া বাইদেৱে কৈছে যে আমাৰ বিধানসভাৰ মানদণ্ডৰ কথাটো কৈছে, এইবোৰৰ ডিছক্ৰিমিনেশ্যন যেতিয়া হয় তেতিয়া বিধানসভাৰ মানদণ্ডটো কমি কমি গৈ আছে অধ্যক্ষ মহোদয়। এইটো কাৰণে বিধানসভাৰ মানদণ্ডটো বঢ়োৱাৰ কাৰণে মই ভাবোঁ এই কেঁচুৱা যিবিলাক আছে, বাচ্চা যিবিলাক আছে, সিহঁতৰ লগত ডিছক্ৰিমিনেশ্যন কৰিব নালাগে। আৰু যিবিলাক ফ্লেক্সিবল কুৱেশ্যনটো কৰক, ডিছক্ৰিমিনেশ্যনৰ কথা নালাগে যে বাচ্চা আপুনি কুৱেশ্যনটো কৰক না। আপোনালোকে ডাঙৰ ডাঙৰ মানে কিবা মানুহ মানে চেনিয়ৰ বিধায়ক যাতে যাতে ভাল কুৱেশ্যনবিলাক আক্ৰমণাত্মক কৰি থাকে। আপুনি যি জানিব বিচাৰিছে প্ৰশ্ন কৰক মন্ত্ৰী মহোদয়। আচলতে মই বিধানসভাৰ বিধায়কসকলক কিমান কথাখিনি ইমপ্ৰেছ কৰিব পাৰিছোঁ মই নাজানো অধ্যক্ষ মহোদয়। মোৰ কথাটো হৈছে যে আমাৰ অসমত যিখিনি আমাৰ খালী অংগনবাড়ী কেন্দ্ৰবিলাক নিৰ্মাণ হোৱা নাই, আমি প্ৰথম যেতিয়া আমাৰ বৈঠকখন বহিছিল তেতিয়া সিদ্ধান্ত লৈছিলোঁ যে অসমত অংগনবাড়ী কেন্দ্ৰবিলাকৰ অৱস্থা ইমান বেয়া যে নতুনকৈ নিৰ্মাণ কৰিব লাগে। তাৰপিছত আমি ভাবিলোঁ যে আমি কিছুমান মডেল অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰোঁ, যিটোৱে আমাৰ মানে সুন্দৰভাৱে তাত ল'ৰা ছোৱালীবিলাক খেলা ধূলা কৰিব, সকলো সা সুবিধা থাকিব আৰু আমাৰ এটা গুণগত মানদণ্ডৰ পৰিৱৰ্তন হ'ব আৰু অংগনবাড়ী কেন্দ্ৰবিলাকলৈ ল'ৰা ছোৱালীবিলাক আহিব। আৰু সেই সিদ্ধান্ত গ্ৰহণ কৰি প্ৰথম পৰ্যায়ত আমি 1000টা ল'লোঁ, পিছৰ পৰ্যায়ত আমি 2000টো ল'লোঁ। ইয়াত কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন হোৱা নাই অধ্যক্ষ মহোদয়। মই পুনৰবাৰ কৈছোঁ আপোনালোকক, সকলোৱে সমানভাৱে এইখিনি কাম পাব আৰু ভৱিষ্যতে এইবাৰ বিধানসভা মজিয়াটো আমি এইবাৰ আকৌ বাজেটত ৰাখিছোঁ, তাতো আপোনালোকে ইয়াৰ মানে আপোনালোকৰ সমষ্টিবিলাকত আপোনালোকৰ পৰাও আমি অংগনবাড়ী মডেল কেন্দ্ৰবিলাক আমি ল'ম। কুৱেশ্যন নম্বৰ 126 শ্ৰী বিদ্যা সিং ইংলেণ্ড। অনাৰেবল মিনিষ্টাৰ। অধ্যক্ষ ডাঙৰীয়া, সদনত উত্তৰসমূহ দিয়া আছে। ছাপ্লিমেণ্টাৰী। অধ্যক্ষ মহোদয়, মাননীয় মন্ত্ৰীৰ উত্তৰত পাইছোঁ, ভালো পাইছোঁ। এইটো 1994ত যিটো আইনৰ পঞ্চায়ত আইনৰ মতে যিটো কৰ সংগ্ৰহ কৰিছে আৰু কৰ সংগ্ৰহ কৰাটো আৰম্ভ যে কৰিছে তাৰ বাবে বৰ্তমান অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু এটা কথা কৈছে, কৰ যে সংগ্ৰহ কৰিছে, টকা কিমান সংগ্ৰহ কৰিছে এইটো কথা নজনাৰ কাৰণে আপুনি জনাবনে? কিমান সংগ্ৰহ কৰিছে? আৰু ইয়াত কোৱা হৈছে যে বোলে উপবৃদ্ধি কৰা নাই। 1994 আইন বা সেইটো এক কৰাৰ পাছত কিয় উপবৃদ্ধি কৰা হোৱা নাই এইটো জনাব। 126 মন্ত্ৰী মহোদয়। আপোনাৰে আছে। অধ্যক্ষ ডাঙৰীয়া, অসম পঞ্চায়ত 1994 দফা 25, 57 আৰু 6 নম্বৰ অধীনত অসমত পঞ্চায়ত এলেকাসমূহৰ কলকাতাৰ সংগ্ৰহৰ ব্যৱস্থা আছে যদিও আমি উপবৃদ্ধি 1994 পিছত এই উপবৃদ্ধিৰ সন্দৰ্ভত কোনো চিন্তা চৰ্চা কৰা নাছিলে। কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়া দায়িত্ব লোৱাৰ পিছত তেখেতে ক'লেগৈ যে পঞ্চায়তত যাতে বিভিন্ন ধৰণৰ ট্ৰেড লাইচেন্সৰ নামতে হওক বা ঘৰৰ নামতে অনাহকতে মানুহ দেৰি হ'বলগীয়া হয়, কোনোবা যদি বেংকত যদি এপ্লাই কৰে তো পঞ্চায়তৰ চাৰ্টিফিকেটখনৰ কাৰণে তেখেতে বেংকৰ লোনটো নাপায়। আৰু যাৰ কাৰণে কেবিনেটত সিদ্ধান্ত লৈ পেলাই যোৱা 7 তাৰিখে অনুষ্ঠিত 7 মাৰ্চ 2022 তাৰিখৰ যি আমাৰ কেবিনেট হৈছিলে, সেই কেবিনেটৰ সিদ্ধান্ত অনুযায়ী আমি বিদেশী দেখি ফুৰা বিপণী, শৈক্ষিক প্ৰতিষ্ঠান, স্বাস্থ্য প্ৰতিষ্ঠান, ইটাৰ ভাটা, মোবাইল টাৱাৰ আৰু অন্যান্য প্ৰদূষণ সৃষ্টিকাৰী উদ্যোগৰ বাহিৰে আন ব্যৱসায় কাৰ্যকলাপ ও দোকানসমূহত আমি উপকৰণ নোলোৱাটো আমি বা ট্ৰেড লাইচেন্স নোহোৱাটো আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। গতিকে এতিয়া আমাৰ উপবৃদ্ধিৰ কথা বাহিৰলৈ কথাই নাই। আৰু এতিয়া লগতে আমি সংযোজন কৰিব লাগিব, হয়তো 2-এটা আইটেম তেনেকুৱা আছে, আমালৈ পৰামৰ্শ আহি আছে, যেনেকুৱা পেট্ৰল পাম্পকে আদি কৰি। কিন্তু আমি কোনে কিমান টেক্স আগতে কালেকশ্যন কৰিছে সেইটো হিচাপটো আমাৰ তাত নাই, সেইটো পঞ্চায়তে নিজে কৰে। থেংক ইউ। সেকেন্ড সাপ্লিমেন্টারি। সেকেন্ড সাপ্লিমেন্টারি। অধ্যক্ষ মহোদয়, যেহেতু গ্ৰহ সংগ্ৰহ কৰিলে ডেভেলপমেণ্ট কামো কৰিব পাৰে, এই বিধিৰ মতে অট'নমাছ কাউন্সিলতো আওতাৰ আনিব পাৰিব নেকি? মন্ত্ৰী মহোদয়। এবাৰ ৰিপিট কৰিব নেকি?
মাইকত ক'ব আপুনি আপুনি থিয় হৈ আকৌ কওক আপুনি আকৌ কওক এবাৰ ইংলেণ্ড ডাঙৰীয়া আপুনি ৰিপিট কৰক আপোনাৰ এতিয়াৰ ছাপ্লিমেণ্টাৰী ৰিপিট কৰক আপোনাৰ যিটো 1994 যিটো আইন মতে কাৰ্বি আংলং অট'নমাছ কাউন্সিল এনচিল অট'নমাছ কাউন্সিল আৰু BTC অট'নমাছ কাউন্সিল আওতাত আনিব পাৰিব নেকি বা এইটো আইনটো প্ৰয়োগ কৰিব পাৰিব নেকি সেইটোহে কৈছোঁ এইটো যেহেতু আমাৰ 6 শিডিউলটোত আমাৰ এইটো যেহেতু ট্ৰেন্সফাৰ ছাবজেক্ট গতিকে এইটো আপোনালোকে নিজাকৈ সিদ্ধান্ত ল'ব লাগিব কাৰণ কিয় তাত PNRD আমাৰ BTRত আছে বা আপোনালোকৰ তাত আছে এইটো আপোনালোকৰ ট্ৰেন্সফাৰ ছাবজেক্ট যেহেতু আপোনালোকে নিজে সিদ্ধান্ত ল'ব পাৰিব এইটো 6 শিডিউলৰ বাহিৰত 6 শিডিউলৰ বাহিৰৰ কথা কৈছোঁ কিন্তু অধ্যক্ষ ডাঙৰীয়া যদি এটা মিনিট দিয়ে মই এটা কথা ক'ব বিচাৰিছোঁ আমি এটা এনেকুৱা এটা ইণ্টেনশ্যন লৈছোঁ যে আমাৰ পঞ্চায়তসমূহে যাতে ইনকাম জেনেৰেট যাতে কৰিব পাৰে কাৰণ কিয় তেওঁলোকে বাৰে বাৰে ধৰক আমাৰ ওচৰতে অনাৰিমৰ কাৰণে আবেদন জনায় বা বিভিন্ন ধৰণৰ অভাৱ অভিযোগৰ কথা কয় আমি তেওঁলোকে যদি নিজস্বভাৱে যদি ৰেভিনিউ সংগ্ৰহ কৰিব পাৰে তাৰ কাৰণে আমি অকণমান তেওঁলোকক বেছি উৎসাহিত কৰি আছোঁ আৰু সেইটোৰ কাৰণে আমাৰ অসমৰ যিটো পদুমণি ব্লক আছে আমাৰ পদুমণি ব্লকে ইতিমধ্যে তেওঁলোকৰ নিজৰ চাহ বাগিচা পৰ্যন্ত আছে ফিচাৰী পৰ্যন্ত আছে ভোট জলকীয়াৰ খেতি পৰ্যন্ত কৰে আৰু আপোনাৰ ব্লক বাইদেউ আপোনাকে ধন্যবাদ দিছোঁ আপুনি আগৰ পৰা লাগি আছে গতিকে পদুমণি ব্লকে যেনেকুৱাকৈ নিজে ইনকাম জেনেৰেট কৰি আছে তেওঁ নিজৰ 12-16 বিঘা মাটি চাহ বাগান আছে এনেকুৱাকৈ যদি পঞ্চায়তসমূহে যদি নিজে নিজে যদি তেওঁলোকে ব্যৱস্থা কৰে যেনেকুৱাকৈ আমাৰ ভাৰতবৰ্ষত এগৰাকী আমাৰ আছে এটা পঞ্চায়ত আছে মান পঞ্চায়ত মহাৰাষ্ট্ৰত আৰু মহাৰাষ্ট্ৰৰ মান পঞ্চায়তত তেওঁলোকৰ নিজৰ ইউনিট আছে ডায়েৰী ইউনিট আছে তেওঁলোকৰ বিগ ইণ্ডাষ্ট্ৰী আছে পাৰ এনাম তেওঁলোকে 1 লাখ টকা অনাৰিয়াম লয় পাৰ মান্থ গতিকে এনেকুৱাকৈ পঞ্চায়তসমূহক নিজে নিজে তেওঁলোকে ইনকাম জেনেৰেট কৰাৰ কাৰণে উৎসাহিত কৰিবলৈ মই আপোনাৰ জৰিয়তে সদনক আহ্বান জনাইছোঁ থেংক ইউ আমাৰ মাননীয় অধ্যক্ষ মহোদয় যিখিনি স্বায়ত্তশাসনৰ বাবে পঞ্চায়তী ব্যৱস্থা গ্ৰহণ কৰা হ'ল আৰু সংবিধানৰ 73 এমেণ্ডমেণ্ট মতে ইয়াক এম্পাৱাৰ কৰা হৈছে টু লেভি এণ্ড কালেক্ট টেক্সেছ দ্বিতীয়তে স্বতন্ত্ৰতাৰ বাবে এইখিনি কৰা হৈছে পঞ্চায়ত এক্টতো এইখিনি আছে তাৰোপৰি যি আমাৰ নীতি আয়োগে শেহতীয়াকৈ পৰামৰ্শ দিছে যে পঞ্চায়তসমূহ স্বনিৰ্ভৰ হ'ব লাগে সেই গতিকে টেক্স কালেক্ট কৰিব লাগে কিন্তু অসম চৰকাৰে যিখন আইন পঞ্চায়ত আইনৰ ছেকশ্যন 25 ছাবছেকশ্যন 6 অনুসৰি যিটো ক্ষমতা আছে বাতিল কৰিলে এনে কৰি কিয় বাতিল কৰা হ'ল বৰঞ্চ যদিহে তেওঁলোকক যিহেতু দায়িত্ব বহুত বেছি আহিব লগা সময়ত আৰু পুঁজি কেন্দ্ৰৰ পৰা নাহে বুলি ইতিমধ্যে নীতি আয়োগৰ এটা চাৰ্কুলাৰ দিছে they should be self-reliant এই সময়ত এই যিটো কেবিনেট ডিচিশ্যনটো পুনৰ বিবেচনা কৰিব নেকি যাতে পঞ্চায়তসমূহ পৰমুখাপেক্ষী নহয় আৰু হাউচ টেক্সুৱেল মেক্সিমাম কৰিব লগা আছিলে আৰু এইখিনি উপবিধি নাই কাৰণে কৰা হৈছে বুলি কৈছে যদি উপবিধি নাই আমি কিয় উপবিধিখন তৈয়াৰ কৰি আইনখিনি ফ'ল' নকৰোঁ যিটো সাংবিধানিক 73 এমেণ্ডমেণ্ট এই বিষয়ত মন্ত্ৰী মহোদয়ৰ পৰা তথ্য বিচাৰিলোঁ মন্ত্ৰী মহোদয় পঞ্চায়তত অধ্যক্ষ ডাঙৰ কৰৰ যিটো ব্যৱস্থা আছিলে আমাৰ উপবিধি নোহোৱাৰ কাৰণে ইমান বছৰ কৰা হোৱা নাই এতিয়া আমি আগন্তুক দিনত আমি এইটো কিয় কৰিবলগীয়া হৈছে বহু ব্যৱসায়ীসকলৰ পৰা আমাৰ তাত অভিযোগ আহিছে যে পঞ্চায়তে তেওঁলোকক মানে যি সময়ত দিব লাগে তেওঁলোকক হেৰিখন দিব লাগে ট্ৰেড লাইচেঞ্চখন দিব লাগে নিদিয়াৰ ফলস্বৰূপে বহু ব্যৱসায় তেওঁলোকে আৰম্ভ কৰিব পৰা নাই আৰু যাৰ কাৰণে আমি 4-5টা আমি ছাবজেক্ট বাদ দি পেলাই আমি এইটো কৰিছোঁ তথাপি আপোনাৰ এই বিষয়টোৰ সন্দৰ্ভত মই আগন্তুক দিনত মই কেবিনেটত এই বিষয়টো আলোচনা কৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সৈতে আব্দুল ৰছিদ মণ্ডল সাপ্লিমেণ্টাৰী নাই আপোনাৰ ঠিক আছে পঞ্চায়তৰ যিটো আয় ৰেভিনিউ আমাৰ একচুৱেলি ঘাটৰ পৰা আহে কিন্তু এই আমাৰ ঘাটখিনি পঞ্চায়তৰ ঘাট IWTয়ে বন্ধ কৰি ৰাখিছে গতিকে এইটো খোলাৰ ব্যৱস্থা কৰিব নেকি সোনকালে IWTয়ে বন্ধ কৰি ৰাখিছে অথচ পঞ্চায়তৰ ঘাট এইটো অতি সোনকালে এইটো পঞ্চায়তৰ পৰা খুলি দিব নেকি এইটো আপুনি এখন মোক লিখিতভাৱে দিব মই IW আলোচনা কৰি ল'ম কাৰণ এইটো এই ছাবজেক্টত নপঢ়ে তাৰমানে এতিয়া কুৱেশ্যন নম্বৰ 127 শ্ৰী শামছুল হুদা অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে মই যিটো তেওঁ উত্তৰটো দিছে হয়তো উত্তৰটো তেওঁ ঠিকেই দিছে তথাপিও ইয়াত বস্তু বাহিনীৰ মই কোৱেশ্যন কৰিছোঁ মই ছাপ্লিমেণ্টাৰী নকৰোঁ দুটা কোৱেশ্যন একেলগে কৰিম অনাৰেবল মিনিষ্টাৰ তো মই আমাৰ তাত 19 কেজি গেছ আৰু
14 কেজি 200 গ্ৰাম এইটোই প্ৰচলিত আছে, বাকীবিলাক আমাৰ তাত নচলে। তো এই ক্ষেত্ৰত আমাৰ সেই অঞ্চলত গোটেইখিনি মানুহ, দুখীয়া মানুহ, গোটেই অসমৰ মানুহ আপোনালোকে জানে, তো মূল্য বৃদ্ধিত হৈয়ে আছে। কিন্তু নিত্য প্ৰয়োজনীয় বস্তু গেছৰ মূল্যটো কোনো ব্যৱস্থা কৰি যদি কমোৱা যায়, যেহেতু দুখীয়া মানুহ ব্যৱহাৰ কৰে, গতিকে 998 টকা 50 পইচা ঘৰুৱা গেছটো, এই গেছটোৰ মূল্য যদি আপোনালোকে কিবা ব্যৱস্থা কৰি চৰকাৰৰ তৰফৰ পৰা কমাই দিয়া যায়, এইটো কৰিব পাৰি নেকি? সেকেণ্ড মোৰ ছাপ্লিমেণ্টাৰী কুৱেশ্যনটো হৈছে, ছেকেণ্ড কুৱেশ্যনটো হৈছে যে LPG গেছৰ ক্ষেত্ৰত আমাৰ অসামৰিক যোগান বিভাগৰ যিবিলাক বিষয়া আছে, তেওঁলোকে থকা স্বত্বেও তাত কিছুমান সৰু সৰু তেওঁলোকে কিছুমান দোকান, মানে গেছৰ যিটো যোগান বিভাগৰ পৰা আপোনালোকে যিটো লাইচেন্সৰ এজেঞ্চি দিছে, সেই এজেঞ্চি থকা স্বত্বেও সেই এজেঞ্চিৰ পৰা চোৰাং ব্যৱসায় কৰি কিছুমান মানুহে ঘৰে ঘৰে গেছ বিক্ৰী কৰি থাকে। এইটো আমাৰ দুখীয়া মানুহৰ কাৰণে খুব অসুবিধা হয়। তেওঁলোকে গেছ এজেঞ্চিত গৈ নাপায়, সেই চোৰাঙৰ তাত গৈ 200-300 টকা বেছি দি গেছ কিনিব লাগে। সেই ব্যৱস্থাটো বন্ধ কৰিব পাৰি নেকি এই যোগান বিভাগৰ পৰা? সেইটো আমাৰ মন্ত্ৰী মহোদয়ক মই মন্ত্ৰী মহোদয় ধন্যবাদ। উদ্যোগ ডাঙৰীয়া, এইটো LPGৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটো পোনপটীয়াকৈ আমাৰ যোগান বিভাগৰ হাতত নাই। এইটো যিহেতু আমি ডমেষ্টিক যিটো আমাৰ LPG আছে, এইটো যিহেতু আৰু লগতে যিটো কমাৰ্চিয়েল LPG, এই দুটা বস্তু ডিপেণ্ড কৰে ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ ওপৰত, আৰু ভাৰত পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেড আৰু হিন্দুস্তান পেট্ৰলিয়াম কোম্পানীৰ জৰিয়তে তেওঁলোকে নিজে নিয়োজিত কৰা যিসমূহ বিতৰক, সেই বিতৰকসমূহৰ লগত তেওঁলোকৰ কিমান মানে ছাপ্লাই দিব লাগে বা কিমান শ্বৰ্টেজ আছে, কি আছে, গোটেই অনলাইন ব্যৱস্থাৰে এইটো কৰে। আনকি ক'ত কেতিয়া কিমান গেছ চিলিণ্ডাৰ আহে সেইটোও যোগান বিভাগে গম নাপায়। গতিকে পিয়ৰলি এইটো তেওঁলোকৰ অন্তৰ্গত এটা বিষয়। তথাপি যেতিয়া অভিযোগ থাকে, আমি যিহেতু কনজিউমাৰ প্ৰটেকশ্যন এক্টৰ আধাৰত বা তেওঁলোকৰ সুৰক্ষাৰ স্বাৰ্থত যেতিয়া উপায়ুক্তসমূহক যেতিয়া কমপ্লেইন দিয়ে, তেতিয়া আমি বা অবৈধভাৱে যদি কোনোবা মজুত কৰি ৰাখে, আমি সেইখিনিয়ে চাওঁ, অবৈধভাৱে মজুত কৰি ৰখাটো, ব্লেক মাৰ্কেটিং হোৱাটো। কিন্তু তাত কেনেকুৱাকৈ কিমান তেওঁলোকে দিছে বা কি ছাবচিডি আছে বা কি ৰেট আছে, কেতিয়া ৰেট বঢ়ায়, কেতিয়া কমায়, কমালেও গম নাপাওঁ, আমি বঢ়ালে গম নাপাওঁ। গতিকে এইটো সম্পূৰ্ণৰূপে এই তিনিটা বিভাগৰ তিনিটা যিটো আমাৰ হেৰি আছে, তেল কোম্পানীৰ জৰিয়তেহে হেৰি আছে। আমি খালি এইটোৱে জানো যে আমাৰ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ অধীনত আমি এতিয়ালৈ প্ৰায় 34,92,000 আমি হিতাধিকাৰীক আমি তেনেকুৱাকৈ গেছৰ যোগান ধৰিছোঁ। আৰু এতিয়া নতুনকৈ উজ্জ্বলা 2ৰ জৰিয়তে একোটাকৈ এডিশ্যনেল সংযোগত দিয়াৰ ব্যৱস্থা কৰিছে, আৰু সেইটোও মানে অইল ইণ্ডিয়াই কৰিছে। সেইটোৰ লগতো আমাৰ পোনপটীয়া কোনো সম্পৰ্ক নাই। শ্ৰী প্ৰশান্ত ফুকন। মাননীয় অধ্যক্ষ মহোদয়, মই মাননীয় মন্ত্ৰী মহোদয়ৰ পৰা এটা কথা সুধিব খুজিছোঁ যে আমাৰ এতিয়া যিটো ফাইবাৰৰ চিলিণ্ডাৰ আহিছে, সেই চিলিণ্ডাৰবিলাক ভাৰতবৰ্ষৰ বাকীবিলাক ৰাজ্যলৈ আহিছে, অসম প্ৰদেশলৈ অহাৰ ক্ষেত্ৰত আৰু 5 কেজিৰ চিলিণ্ডাৰ, 5 কেজিৰ ফাইবাৰ চিলিণ্ডাৰ অহাৰ ক্ষেত্ৰত আমাৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ লগত যোগাযোগ কৰিছে নেকি? আৰু আমাৰ গেছৰ এজেঞ্চিসমূহ আমাৰ গ্ৰামাঞ্চলত বিশেষভাৱে চুকে কোণে বহুৱাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ লগত যোগাযোগ কৰিছে নেকি? এইটো মন্ত্ৰী মহোদয়ৰ পৰা মই উত্তৰ বিচাৰিছোঁ। কুৱেশ্যন আৱাৰ অভাৰ। এজন শান্তিত বহি আমি উত্থাপন কৰিব নোৱাৰি নেকি? এটা পাৰ্টিৰ পৰা 4জন একেলগে উঠে কেলৈ? এজন কিবা যদি পইণ্ট অফ অৰ্ডাৰ আছে, মইতো শুনিব লাগিব। যদি মই নুশুনো, এতিয়া কি পইণ্টৰ অৰ্ডাৰ আছে আপুনি কওক। এতিয়া ছাৰ, 26 তাৰিখে সন্ধিয়া প্ৰবল ধুমুহাই আপোনাৰ গোটেই অসমৰ লগতে ৰূপহী সমষ্টিত বহুত ক্ষতি হৈছে। বিদ্যালয়, চৰকাৰী বিদ্যালয়, আমাৰ কলনীজনা নৱৰশ্মী MEM এতিয়া মাটিত পৰি আছে, ক্লাছ কৰিব নোৱাৰে, বন্ধ হৈ আছে। এটা জুৰীয়া প্ৰেছ ক্লাব উৰুৱাই লৈ গৈছে। ৰূপহী তিনিআলি এটা 14টা দোকান একেলগে উৰুৱাই লৈ গৈছে। ঠিক তেনেকৈ আপোনাৰ কৃষকসকলে যিখিনি চব্জি খেতি চাং কৰে, চব চাংবিলাক বিস্মাৰ কৰি দিছে। গতিকে বিস্তৰ ক্ষতি হৈছে। আজি ৰাজহ বিভাগৰ মন্ত্ৰী মহোদয় আছে, দুৰ্যোগ
আকস্মিক দুৰ্যোগ বিভাগৰ মন্ত্ৰী মহোদয় আছে, মই আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম এই ধুমুহাত ক্ষতিগ্ৰস্ত লোকসকলক অনতিপলমে সাহায্য প্ৰদান কৰিব লাগে। আৰু বিশেষকৈ মোৰ এই নৱৰশ্মি কলনী জনা MEM যদি 2-3 ভিতৰত ঠিক কৰি দিতে তেতিয়াহ'লে ক্লাছ বন্ধ হৈ আছে, ইয়াৰ এটা সদুত্তৰ পাম বুলি মই আশা কৰিছোঁ। মন্ত্ৰী মহোদয় ৰেছপন্স দিব ধুমুহাৰ ওপৰত। ছাৰ এইটো ধুমুহাত টিং আৰু ৰূপহী সমানে ডিছকাশ্যন নহয় তেখেতে এটা প্ৰাকৃতিক দুৰ্যোগৰ ওপৰত উত্থাপন কৰিছে। এইটো টিং আৰু ৰূপহী সমানে ক্ষতি হৈছে, গতিকে মন্ত্ৰী মহোদয় মই বুজি পাইছো ডিছকাশ্যন নহয় সেইটো নাই আৰে কৈ থাকিলেতো ডিছকাশ্যন হ'ব। মন্ত্ৰী মহোদয়ক ৰেছপন্স দিবলৈ দে, কালি পৰকে ডিটেইলছ আপোনালোকক দি দিব যাতে মন্ত্ৰী ডাঙৰীয়া তৎকালীনভাৱে কিবা ব্যৱস্থা কৰিলে ভাল। অধ্যক্ষ মহোদয়, যোৱা দুদিনৰ আগত যি ধুমুহা হৈছে সমগ্ৰ অসমতে বিভিন্ন জিলাত, আমাৰ ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি আছে, চাৰ্কুল অফিচাৰ, আমাৰ DPO আছে, প্ৰজেক্ট অফিচাৰ আছে, ডিষ্ট্ৰিক্ট ফিল্ড অফিচ, এনেকৈ এই তেওঁলোকৰ ওপৰত গোটেইখিনি আমি ফিল্ড ছাৰ্ভে কৰি লাটমণ্ডল গাঁওবুঢ়াৰ যোগেদি আমাৰ প্ৰপ'জেল আহে আৰু আমি ডিষ্ট্ৰিক্টসকলক কৈ দিছোঁ যে এইটোত ইমিডিয়েট প্ৰপ'জেল দিব লাগে গভৰ্ণমেণ্টক, কিমান দিব লাগে। আমাৰ GRRG এইবিলাক ফাণ্ড আছেই, ক'ৰবাত ত্ৰিপাল দিব লাগে, দি আছে, এইবিলাক আমাৰ ডিপ'জিট আছে বহুত, আমাৰ DCৰ হাততে ফাণ্ডটো আছে। এতিয়া এইখিনি আমি তৎকালীনভাৱে যাতে ব্যৱস্থা কৰে, আমি এইখিনি কৰিবৰ কাৰণে নিৰ্দেশ দিছোঁ জিলা উপায়ুক্তসমূহক। মহোদয়, এইটোৰ লগতে সংগতি ৰাখি আমাৰ দুৰ্যোগ আৰু আপোনাৰ ৰাজত্ব ঠিকে আছে, আমাৰ লাইনবিলাক পৰীক্ষা চলি আছে অধ্যক্ষ মহোদয়। লাইনবিলাক আপোনাৰ চববিলাক নাইকিয়া হৈ গৈছে। দ্ৰুত গতিত যুদ্ধকালীন প্ৰক্ৰিয়াৰে যাতে এইখিনি ৰেষ্ট'ৰ কৰে, এইটো সকলোৰে কাৰণে ভাল হ'ব, যাতে আমাৰ ল'ৰা ছোৱালী ভালকৈ পঢ়িব পাৰে। এই কথাখিনি কোনো APDCৰ মন্ত্ৰী ক'ত? আপুনি তেখেতে আমাৰ আজি ডিছকাশ্যন দীঘলীয়া আছে একেবাৰে নিয়মত সকলো বিভাগ এটা এডুকেশ্যন হওক, এইবিলাক সকলো বিভাগ ডিষ্ট্ৰিক্ট উপায়ুক্তই এইবিলাক যিহেতু তেওঁ চেয়াৰমেন ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, গোটেইখিনি প্ৰপ'জেলটো গোটাই আমি ফাণ্ড দিয়াৰ আমাৰ ডিপাৰ্টমেণ্টৰ হাতত ফাণ্ড আছে, আমি দিব। ইলেক্ট্ৰিচিটি হয় হয়, ধন্যবাদ। এইখিনি ব্যৱস্থা লোৱা আছে। অধ্যক্ষ মহোদয়, LOP কিবা মাননীয় অধ্যক্ষ মহোদয়, আজি বাতৰি কাকত সৰ্বভাৰতীয় কাগজসমূহত এটা কথা ওলাইছে যে অসম আৰু মেঘালয়ৰ সীমা সমস্যা চূড়ান্ত কৰিবলৈ দিল্লীত আজি এখন বৈঠক হ'ব। মহোদয়, আমি বিধায়িনীসকলে ইয়াৰ পৰৱৰ্তী সময়তো এই বিষয়ত কিবা বিধেয়ক কৰিব লগা হ'লে কৰিব লাগিব। আৰু যোৱা 7 মাৰ্চ তাৰিখে মেঘালয়ৰ মুখ্যমন্ত্ৰীয়ে অসমৰ 36খন গাঁও বিবাদমান 36খনৰ 30খন গাঁও মেঘালয় পাব বুলি কৈছে। কিন্তু আমি যোৱা জানুৱাৰী মাহৰ 18 তাৰিখে আমাক অল পাৰ্টি মাতিছিলে, তেতিয়া আমি কৈছিলোঁ যে কথাখিনি বিধানসভাত অকণমান আলোচনা হ'লে ভাল। এতিয়া যিহেতু সদন চলি আছে আৰু এনেকুৱা এটা আলোচনাৰ সময়ত যদি চৰকাৰী পক্ষৰ পৰা আজিৰ গোটেই ঘটনাখিনিৰ বিষয়ত কি ছেটেলমেণ্ট হৈছিল এইটো কৰিলে ভাল হয়। কাৰণ বকলাপাৰা বুলি এখন গাঁৱৰ কথা কৈছে, 70% অসমীয়া কয়, তেনেকৈ মাংলা খালবাৰী বকুৰ, যদি কিবা এটা আমাক ছাৰ এইটো এটা নিয়ম আমাৰ সাধাৰণতে ডাঙৰ চৰকাৰে কিবা ঘোষণা কৰিলে সংসদ বা বিধানসভা চলি থাকিলে তাতো কনফিডেন্সত ল'ব লাগে। মই ভাবোঁ এইটো ল'লে আমাৰ একো হানি নহয় আৰু এইটো প্ৰয়োজন বুলি দৃষ্টি ছাৰ আমাৰ LP ডাঙৰীয়া যেনেকৈ ক'লে আৰু আমাৰ মিজোৰামৰ লাইলাপুৰ বৰ্ডাৰত আগতে 6জন মানুহ মৰিছে। মিজোৰামৰ আজি তেখেতে বিশেষভাৱে মেঘালয়ৰ কথা কৈছে, ঘৰ বনাই আছে ছাৰ, সেইটো কাৰণে লগতে এইটোৰ ওপৰত যাতে এটা ব্যৱস্থা লোৱা হয়। মন্ত্ৰী ডাঙৰীয়া, আছাম মেঘালয় বৰ্ডাৰৰ বিষয়ত যিবোৰ কথা শুনি আছে সেইটো লৈ LOP ডাঙৰীয়াই এটা মানে কিবা বিচাৰিছে যে এই বিষয়ত মানে জনাৰ কাৰণে, গতিকে আপুনি অৱগত কৰিব। মিজোৰাম বৰ্ডাৰ ছাৰ, পাৰ্লিয়ামেণ্টাৰী মিনিষ্টাৰ ডাঙৰীয়া ক'ত গ'ল? মানে কোনোবাটো ৰেছপন্স দিব লাগিব। মাননীয় অধ্যক্ষ সদনক আপোনাক অৱগত কৰিম, সদনক ৰেছপন্সটো কোনোবা দিব লাগিব। মিজোৰাম এটা গুৰুত্বপূৰ্ণ কথা আমাক বিশ্বাসত লৈ কৰিব লাগে, সেইটোৱে আমাৰ ৰিকুৱেষ্ট যে সদন যিহেতু চলি আছে, কিনো হৈছে গোটেই কথাখিনি এবাৰ কৈ এটা ডাঙৰ সমস্যা এটাৰ ক্ষেত্ৰত আলোচনা কৰি সকলোকে বিশ্বাসত লৈ কৰিব লাগে, সেইটো আমাৰ আৰ্নেষ্ট ৰিকুৱেষ্ট। মাননীয় অধ্যক্ষ মহোদয়, ঠিক ধন্যবাদ। আমাৰ এই কুৱেশ্যন দুটা ছাপ্লিমেণ্টাৰী আছিল, আপুনি হয়তো অলপ তুতুমেমুৱা হোৱাৰ কাৰণে নিদিলে। নাই এইটো কুৱেশ্যন আমাৰ গুচি গ'ল আৰু এতিয়া আৰু সেইটো কোৱা নাই, সেইটো কোৱা নাই মই। মাননীয় মহোদয়, কুৱেশ্যনৰে দুটা কুৱেশ্যন কৰে, ছাপ্লিমেণ্টাৰী দুটা দিয়ে, BSCত সিদ্ধান্ত হৈছে আপুনি দিয়ে সেইমতে। নাই সেইটোতো আপোনাৰ ছাপ্লিমেণ্টাৰী 5-6টাতকৈ বেছি হৈছে আজি, যোনে তোনে উঠি পালে কৈছে। আপুনি আজি হয়তো আপুনি নাই আমাৰ বিশেষ বিষয় আছে, সেইবোৰত যাই থাকিব নালাগে। মাননীয় মহোদয়, মোৰ পইণ্ট অফ অৰ্ডাৰটো শুনক। মোৰ নাই পইণ্ট অফ অৰ্ডাৰ আপুনি কওক না, কোনটো ওপৰত ক'ব? মই পইণ্ট অফ অৰ্ডাৰ এইটো কৈ আছোঁ
যে কুৱেশ্যন কৰাৰ পিছত সাপ্লিমেন্টারি দুটা দিয়াৰ সিদ্ধান্ত বিএসিত হৈছে হয় কেতিয়াবা অলপ তুতুমেমে হোৱাৰ হয় দুটা দি আছে আপুনি ড্ৰপ কৰি দিয়ে নাই দিয়া পাৰে আপোনাৰ ডিসক্ৰিপশনারি পাৱাৰ আছে আপুনি পাৰে নাই দিয়া হেতু আপুনি কৰিছে হেতু মই কোৱা নাই আপোনাৰ এইটো আমি ৰেসপেক্ট কৰো কিন্তু বিএসিত সিদ্ধান্ত দুটা দিয়াৰ ইম্পৰ্টেন্ট ম্যাটাৰত হেতু দিব দিলে কন্টিনিউ কৰিব দিলে ভাল হয় আলোচনাখিনি হয় যেহেতু বৰপাটা আৰু ধুবৰীৰ লাখ লাখ মানুহৰ ঘৰৰ সমস্যা আপুনি নিজেও পজিটিভ ৰেসপন্স দিছে মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম ভিক্ষাসকলৰ হেমাহিৰ কাৰণে এই লাখ লাখ মানুহৰ ঘৰৰ পৰা বঞ্চিত হ'ব নালাগে টাইম বাউন্ড এক মাহৰ ভিতৰত এই পুৰণি ঘৰ কমপ্লিট কৰি বাকি ঘৰৰ কাম যাতে আৰম্ভ কৰে এইটো আপোনাৰ জৰিয়তে পইণ্ট অফ অৰ্ডাৰ নাই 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 নালাগে হৈছে বহুতখিনি হৈছে এতিয়া আমাৰ মঞ্জুৰী কৰ্তন প্ৰস্তাৱৰ ওপৰত মানে আলোচনা আছে আমাৰ আলোচনা এটা হৈ গ'ল যেটো সিদ্ধান্ত লৈছিলে হেতু ডিসকাশন কৰাৰ কাৰণে প্ৰায়োৰিটি হিচাপে আজি কৃষিৰ ওপৰত হ'ব আৰু গতিকে কৃষিৰ ওপৰত এতিয়া মাননীয় কৃষি বিভাগৰ মন্ত্ৰী মহোদয়ক মই মঞ্জুৰী প্ৰস্তাৱটো উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় অসমৰ ৰাজ্যপালৰ অনুমোদন ক্ৰমে মই প্ৰস্তাৱ কৰিব খোজো যে 2023 চনৰ 31 মাৰ্চত শেষ হ'বলগীয়া বছৰটোৰ কালছোৱাত ভাৰপ্ৰাপ্ত মন্ত্ৰীক কৃষি শিতানৰ প্ৰশাসনৰ অৰ্থে 153415.03 লাখ টকা মঞ্জুৰ কৰিব লাগে এতিয়া 48 নং মঞ্জুৰীটোত তলত উল্লেখ কৰা মাননীয় সদস্যসকলৰ নামত 4টা কৰ্তন প্ৰস্তাৱ আছে মাননীয় সদস্যসকল হ'ল শ্ৰী দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন ভৰত চন্দ্ৰ নৰ ৱাজেদ আলী চৌধুৰী আব্দুল ৰছিদ মণ্ডল আবুল কালাম ৰছিদ আলম কমলেশ্বৰ দেৱ পুৰকাষ্ট ভাস্কৰ জ্যোতি বৰুৱা দিগন্ত বৰ্মন প্ৰদীপ সৰকাৰ আৰু হাফিজ বছিৰ আহমেদ আমিনুল ইছলাম জ্যেষ্ঠ সিৰাজউদ্দিন আজমল ৰফিকুল ইছলাম নজরুল হক মুজামুদ্দিন লস্কর নিজামুদ্দিন চৌধুরী নিজানুর রহমান আমিনুল ইসলাম মজিবুর রহমান শামসুল হুদা আশরাফুল হুসেন করিমুদ্দিন বরভূঞা আব্দুল আজিজ জাকির হুসেন লস্কর মনোরঞ্জন তালুকদার আৰু অখিল গগৈ এতিয়া মই প্ৰথমতে দেৱব্ৰত শইকীয়া ডাঙৰীয়া বা তেখেতৰ সহযোগীক তেখেতসকলৰ কৰ্তন প্ৰস্তাৱটো উত্থাপন কৰিবলৈ মই অনুৰোধ জনালোঁ স্যার 2022-23 চনৰ বাজেটৰ দ্বিতীয় খণ্ডৰ 13 অংশৰ 18 পৰা 57 পৃষ্ঠাত থকা কৃষি শিতানৰ 48 নম্বৰ মঞ্জুৰিৰ বাবে কৰা দাবীৰ 153415.03 লাখ টকা টকালৈ হ্ৰাস কৰা হোক অৰ্থাৎ মঞ্জুৰিৰ 153415.03 লাখ টকা টকালৈ হ্ৰাস কৰা হোক শ্ৰী হাফিজ বছিৰ আহমেদ বা যিকোনো এজন মাননীয় অধ্যক্ষ মহোদয় আশরাফুল আমি স্বাক্ষৰকাৰী বিধায়কসকলে প্ৰস্তাৱ কৰোঁ যে 2022-23 চনৰ বাজেটৰ দ্বিতীয় খণ্ডৰ 13 অংশৰ 18 পৰা 57 পৃষ্ঠাত থকা কৃষি শিতানৰ 48 নম্বৰ মঞ্জুৰিৰ বাবে কৰা দাবীৰ 153415.03 লাখ টকা টকালৈ হ্ৰাস কৰা হোক অৰ্থাৎ মঞ্জুৰি 153415.03 লাখ টকা টকালৈ হ্ৰাস কৰা হোক শ্ৰী মনোৰঞ্জন তালুকদাৰ অধ্যক্ষ মহোদয় 2022-23 চনৰ বাজেটৰ দ্বিতীয় খণ্ডৰ 13 অংশৰ 18 পৰা 57 পৃষ্ঠাত থকা কৃষি শিতানৰ 48 নম্বৰ মঞ্জুৰিৰ বাবে কৰা দাবীৰ 1,53,415.03 লাখ টকা টকালৈ হ্ৰাস কৰা হোক অৰ্থাৎ মঞ্জুৰিৰ 1,53,415.03 লাখ টকা টকালৈকে হ্ৰাস কৰা হোক এতিয়া মই বক্তব্য ৰাখিবলৈ আব্দুল ৰহিম আহমেদক অনুৰোধ জনালোঁ কোন দিব প্ৰথম শ্ৰীমতী নন্দিতা দাস তেখেতক মই
বক্তব্য ৰাখিবলৈ অনুৰোধ জনালোঁ। আমাৰ এগ্ৰিকালচাৰ বিভাগত যি কৰ্তন প্ৰস্তাৱ আহিছে, এই কৰ্তন প্ৰস্তাৱৰ সমৰ্থনত মই দুআষাৰ ক'ব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, এগ্ৰিকালচাৰ এনেকুৱা এখন ক্ষেত্ৰ যিখন ক্ষেত্ৰই দেশৰ বা ৰাজ্যৰ অৰ্থনীতি যথেষ্টখিনি আগবঢ়াই নিব পাৰে। আৰু আজিও এই এগ্ৰিকালচাৰ ক্ষেত্ৰখনত 70% মানুহ, জনসংখ্যাৰ মানুহ এতিয়াও নিৰ্ভৰ কৰি তেওঁলোক চলি আছে। আমাৰ এগ্ৰিকালচাৰ লেণ্ড অসমত প্ৰায় 26 লাখ হেক্টৰ আৰু আমাৰ ফাৰ্মাৰ প্ৰায় 29.30 লাখ ফাৰ্মাৰ আমাৰ এই এগ্ৰিকালচাৰ ক্ষেত্ৰখনত জড়িত হৈ আছে। অধ্যক্ষ মহোদয়, আমাৰ কৃষি বিভাগৰ আঁচনি বহুতবোৰ আঁচনিৰ আমি এডভাৰটাইজ দেখা পাওঁ। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াও কয় আত্মনিৰ্ভৰশীল ভাৰত, আৰু কৃষিৰ জৰিয়তে আমি আগবাঢ়ি যাবৰ কাৰণে তেখেতেও বহুতবোৰ কথা কোৱা আমি দেখিছোঁ। আৰু অসম চৰকাৰৰ বিভিন্ন সময়ত বিভিন্ন আঁচনিৰ জৰিয়তে কৃষি ক্ষেত্ৰখনত যাতে আগবাঢ়ি যাব পাৰোঁ সেই ঘোষণাবিলাকো আমি দেখা পাওঁ। কিন্তু যেতিয়া পেপাৰ পত্ৰই আমি দেখোঁ অধ্যক্ষ মহোদয়, আৰু যেতিয়া আমি তথ্যলৈ যাওঁ, কিন্তু কৃষি ক্ষেত্ৰখনৰ আঁচনিবোৰে কৃষকসকলক কিন্তু সহায় কৰিব পৰা নাই। অধ্যক্ষ মহোদয়, কিছুদিন আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল যে অসমত প্ৰায় 10 লাখ মেট্ৰিক টন ধান ক্ৰয় কৰা হ'ব, প্ৰায় 2 লাখ কৃষকে এক সামৰি লোৱা হ'ব। কিন্তু আমি পেপাৰ পত্ৰ আমি দেখিব পাওঁ যে এই চৰকাৰৰ ধান ক্ৰয় কৰা আঁচনি ফ্লপ শ্ব'। গায়ে গায়ে সভা পাতিছে যদি, বিজ্ঞাপন দিছে খেতিয়কৰ মাজত, কিন্তু এতিয়াও মানুহৰ মাজত সজাগতাটোৰ অভাৱ হৈছে। আমি পেপাৰত পঢ়িবলৈ পাইছোঁ অধ্যক্ষ মহোদয়, ধান ক্ৰয় কৰি কোটি কোটি টকা আদায় দিয়া নাই FCIয়ে। বগা হাতীত পৰিণত কৃষি বিপণন পৰিষদ, কৰ সংগ্ৰহ, গেট বন্ধ, শীতল ঘৰ, ভঁৰাল গৃহৰ বজাৰৰ আয় শূন্য। আমি দেখিব পাইছোঁ যে কৃষকৰ সহায় কৰিবলৈ নাই বিষয়া কৰ্মচাৰী। ধোবাং কৃষি বিভাগত 2 সহস্ৰাধিক পদ এতিয়াও খালী। যে এনেবোৰ যেতিয়া ছবি আমি দেখিব পাওঁ অধ্যক্ষ মহোদয়, তে কৃষি জগতখনত বা কৃষি ক্ষেত্ৰখনত, কৃষি ক্ষেত্ৰত যে কৃষকসকল যে আগবাঢ়িব পৰা নাই, কৃষকসকল যে আত্মনিৰ্ভৰশীল হ'ব পৰা নাই, কৃষকসকল যে স্বাৱলম্বী হ'ব পৰা নাই, এই কথাটোৱে প্ৰকাশ পায়। অধ্যক্ষ মহোদয়, আমাৰ কৃষি বিভাগৰ এটা স্কিম আমি সততে গম পাওঁ যে ফচল বীমা আঁচনি। এই ফচল বীমা আঁচনিৰ যিখিনি বিষয় যথেষ্ট ভাল, আৰু আমি আশা কৰিছিলোঁ যে কৃষি বীমা আঁচনিয়ে আমাৰ কৃষকসকলক যিখিনি বিপৰ্যয়ৰ সন্মুখীন হয়, যেনে আমাৰ অসমখন বানপানী, ধুমুহা, আমাৰ গৰাখহনীয়া, আৰু আমাৰ সৌৰপকেও আমাৰ কৃষি জগতখনক কৃষকৰ উৎপাদন যথেষ্ট ক্ষতি কৰিছে। ইভেন হাতীৰ উপদ্ৰৱতো আমাৰ কৃষকসকলৰ যথেষ্ট ক্ষতিসাধন হৈছে। আৰু এনেধৰণৰ বহুতবোৰ বিষয়ত আমাৰ কৃষকসকলৰ যথেষ্ট ক্ষতিসাধন হয়। আজি কিছু সময় আগতে আমাৰ এজন MLA তেখেতে ক'লে যে যোৱা 2 দিন আগত বা যোৱাকালি যিখিনি ধুমুহা হৈছিল, ইয়াত মানুহৰ ঘৰ বাৰীৰ বাহিৰৰ বহুতৰ কৃষি অঞ্চলবোৰ যিখিনি প্ৰডাকশ্যন কৰিছিলে, ই ধানেই হওক বা অন্য শাক পাচলি হওক, যথেষ্টখিনি ক্ষতিসাধন হৈছে। কিন্তু আমি দেখিছোঁ অধ্যক্ষ মহোদয় যে যিমানেই এই আঁচনিবোৰ ঘোষণা হৈছে, ফচল বীমাৰ কথা আলোচনা হৈছে, ফচল বীমাৰ কাৰণে কৃষকৰ বিষয়াসকলৰ ফিল্ডত গৈ কেনে কৃষকৰ মাজৰ পৰা বীমা কৰাৰ কাৰণে তেওঁলোকক এৱাৰনেছ কৰিছে, কিন্তু যেতিয়া ক্লেমৰ কথা আহি পায় অধ্যক্ষ মহোদয়, এই কৃষকসকলে কিন্তু তেওঁলোকে ক্লেম কৰিলে পইচাবোৰ নাপায়। যেনে উদাহৰণস্বৰূপে আমি এটা তথ্য পাইছোঁ যে আমাৰ কৃষকসকলে যিখিনি আজিলৈকে ক্লেম কৰিছে, মই ক'লোঁ যে আমাৰ প্ৰায় 30 লাখ কৃষক আমাৰ আছে, কিন্তু তেওঁলোকৰ মই গোটেইবোৰৰ ক্ষতিসাধন হৈছে বুলি ক'ব নাযাওঁ। যদি ইয়াত আমাৰ আধা সংখ্যক মানুহৰো যদি কিবা কাৰণত প্ৰাকৃতিক দুৰ্যোগত ক্ষতি হৈছে, তেওঁলোকে কিন্তু তেওঁলোকৰ ক্ষতিপূৰণ পোৱা নাই। আৰু তথ্যমতে মাত্ৰ 1.2% মানুহে কৃষিৰ ক্ষেত্ৰত যিখিনি ক্ষতি হৈছে বিভিন্ন কাৰণত তেওঁলোকে এইখিনি ক্লেম কৰিব পাৰিছে। আৰু বহুত সময় এই ক্লেমবোৰ পেণ্ডিং হৈ আছে, বিকজ যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে তেওঁলোকৰ শ্বেয়াৰটো মুকলি কৰি দিয়ে, ইঞ্চুৰেঞ্চ কোম্পানীবিলাকক দিয়ে, কিন্তু আমাৰ ৰাজ্য চৰকাৰৰ পৰা যিটো শ্বেয়াৰ এইটো মুকলি নোহোৱাৰ ফলত আজি কৃষকসকলে তেওঁলোকৰ যিটো ক্ষতিৰ ক্লেম
যিটো কৰে তেওঁলোকে সময়মতে নাপায়, যাৰ ফলত কৃষকসকলৰ বিভিন্ন সময়ত বিপদ হোৱা আমি দেখা পাইছোঁ। ঠিক তেনেকৈ অধ্যক্ষ মহোদয় যে আমাৰ এতিয়া কৈছে যে আমাৰ 2 লাখ কৃষকক লৈ আমাৰ 10 লাখ মেট্ৰিক টন ধান ক্ৰয় কৰিব। কিন্তু আমি যেতিয়া তথ্যলৈ যাওঁ আমি দেখোঁ যে এতিয়া ন্যূনতম সমৰ্থিত মূল্যত ধান বিক্ৰীৰ বাবে ৰাজ্যৰ 11 লাখ কৃষকৰ মাত্ৰ 76,627 গৰাকীহে পৰ্টেলত কৰিলে নাম পঞ্জীয়ন নকৰিলে বিক্ৰী কৰিব নোৱাৰে ধান। এতিয়ালৈ ধান ক্ৰয় প্ৰক্ৰিয়াত উপকৃত মাথো 16,928 গৰাকী কৃষক। যে অধ্যক্ষ মহোদয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছে যে 2 লাখ কৃষকক আমি উপকৃত কৰিম, ৱেৰেজ তথ্যই কৈছে মাত্ৰ 16,000 কৃষকে এতিয়া ধান বিক্ৰী কৰিবলৈ সুবিধাটো পাব। যে লেকুনাটো ক'ত আছে, কিয় আমাৰ কৃষকসকলক এই আঁচনিত সোমাব পৰা নাই? যে আমি যিখিনি কথা জানিব পাৰিছোঁ অধ্যক্ষ মহোদয় যে অনলাইন পেডি প্ৰকিউৰমেণ্ট যিটো ছিষ্টেম, এই ছিষ্টেমত ধৰিত্ৰীৰ লগত কানেকশ্যনটো কৰা আছে। যিটো ৰেভিনিউ ডিপাৰ্টমেণ্টৰ মাটিৰ যিখিনি পৰিমাণ কৃষক এজনৰ থাকিব লাগিব, সেই কৃষকৰ মাটিৰ লগত ৰেভিনিউ ডিপাৰ্টমেণ্টৰ ধৰিত্ৰী আঁচনিটো যিহেতু সংযোজন কৰা আছে, এই ক্ষেত্ৰত আপুনিও জানে আমি সকলোৱে জানো বহুত দুখীয়া মানুহৰ আজি এতিয়া নিজৰ নামত মাটি নাই, যাৰ ফলত তেওঁলোকে এই সুবিধাটো ল'ব পৰা নাই। পেডি প্ৰকিউৰমেণ্ট যিটো ব্যৱস্থা, এই ব্যৱস্থাটো তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই, যাৰ ফলত তেওঁলোকে যিখিনি আজি ধান উৎপাদন কৰিব সেই উৎপাদন ধানখিনি হয়তো চৰকাৰে তেওঁলোকৰ ব্যৱস্থাৰ জৰিয়তে কিনিব বা বিক্ৰী কৰিব কোনো সুবিধাই অধ্যক্ষ মহোদয় নাপাব। যে সেইকাৰণে আমি কৈছোঁ যে কৃষি ক্ষেত্ৰত আজি ধান ক্ৰয় কৰা যিখন আঁচনি অধ্যক্ষ মহোদয় ঘোষণা হৈছে, এইখন এটা সময়ত গৈ ফ্লপছত পৰিণত হ'ব। তো সেইকাৰণে অধ্যক্ষ মহোদয় যে আমি কৈছোঁ যে যিবোৰ আঁচনি আমি লৈছোঁ, এই আঁচনিবিলাক সফল ৰূপায়ণ হ'বলৈ হ'লে আমাক মেন পাৱাৰ লাগিব, আমাক মানুহ লাগিব। কিন্তু এতিয়া আমি দেখিছোঁ যে যিটো সময়ত বিভিন্ন আঁচনি ঘোষণা কৰিছে, আজি কৃষি বিভাগত বিভিন্ন পদ খালী। আজি আমি দেখিছোঁ যে আজি এডিশ্যনেল ডাইৰেক্টৰ 5জন খালী, এছিষ্টেণ্ট ডাইৰেক্টৰ আজি 61টা পদ খালী, চাব ডিভিজন এগ্ৰিকালচাৰ অফিচাৰ 8জন খালী, ছিনিয়ৰ এডিঅ' 52জন খালী, এডিঅ' 113 খালী, BLEW 1,800 খালী, গ্ৰাম সেৱক আউট অফ 2,884 মাত্ৰ 1,147 জনেহে আজি কাম কৰি আছে। ইমানবোৰ যদি খালী থাকে তেতিয়াহ'লে আমি অধ্যক্ষ মহোদয় কৃষি জগতত, কৃষি ক্ষেত্ৰখনত কেনেকৈ আমি কৃষকক আত্মনিৰ্ভৰশীল কৰিব পাৰিম, কেনেকৈ কৃষকক আমি তেওঁলোকক অৰ্থনৈতিকভাৱে আগবঢ়াই নিব পাৰিম, এই ক্ষেত্ৰত চৰকাৰে গুৰুত্ব দিব লাগে। কেইদিনমান আগতে আমি দেখিছিলোঁ অধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে 1 ডিষ্ট্ৰিক্ট 1 প্ৰডাক্ট। এখন ডিষ্ট্ৰিক্টৰ এটা প্ৰডাক্টক প্ৰমোট কৰা হ'ব, ইণ্টাৰনেশ্যনেল বজাৰত নিয়া হ'ব, কৃষকক আয় দুগুণ কৰা হ'ব। কিন্তু মই যেতিয়া জানিব পাৰিলোঁ যে মোৰ কামৰূপ জিলাতে যিটো বানানা প্ৰডাক্ট লৈছিলে, আজি সেই বানানা প্ৰডাক্টৰ আগবঢ়াই নিয়াৰ কাৰণে, প্ৰমোট কৰাৰ কাৰণে সেনেকুৱা কোনো কংক্ৰিট স্কিম, কংক্ৰিট ব্যৱস্থা এতিয়ালৈকে কৰা নাই। মই নলবাৰীত গৈ খবৰ ল'লোঁ যে নলবাৰীত ধানটো লৈছিলে, কিন্তু ধানৰ ক্ষেত্ৰত যিনি বাই প্ৰডাক্টছ আছে সেইখিনি ইণ্টাৰনেশ্যনেল মাৰ্কেটত প্ৰমোট কৰাৰ কাৰণে এতিয়ালৈকে কিন্তু চৰকাৰে কোনো এটা ফুল প্ৰুফ আঁচনি গ্ৰহণ কৰা নাই। সেইকাৰণে অধ্যক্ষ মহোদয় মই অনুৰোধ কৰিব বিচাৰিছোঁ মন্ত্ৰী মহোদয় যে 1 ডিষ্ট্ৰিক্ট 1 প্ৰডাক্ট নকৰি আমি ইণ্টিগ্ৰেটেড প্ৰডাক্ট কৰিব লাগিব। কাৰণ এখন ডিষ্ট্ৰিক্টত কোনোবা এটা প্ৰডাক্ট আমি কৰিলোঁ, কিন্তু আমি মাৰ্কেটখন দিব নোৱাৰিলোঁ, আমি ৰ মেটেৰিয়েলছখিনি সময়মতে নাপালোঁ, তেতিয়া কি হ'ব কৃষকৰ? সেইকাৰণে আমি অনুৰোধ কৰিছোঁ যে আমাৰ মন্ত্ৰী মহোদয় এটা প্ৰডাক্টৰ লগত আৰু 2-3টা প্ৰডাক্ট যদি আমি জড়িত কৰোঁ, তেতিয়া বাকী যিখিনি কৃষি আমাৰ যিখিনি প্ৰডাকশ্যন হয়, ফল মূলেই হওক বা শাক পাচলি হওক, সেইখিনিও আমি ইণ্টাৰনেশ্যনেল মাৰ্কেটত নিব পাৰিম বা সেই কৃষকসকলক আমি সহায় কৰিব পাৰিম। অধ্যক্ষ মহোদয় আজি কৃষি পথাৰবিলাক আজি মোৰ সমস্ততে হাজাৰ বিঘা আজি মাটি পৰি আছে, হাজাৰ বিঘা আজি এনেই পতিত মাটি পৰি আছে। আমি বিচাৰোঁ যে আমি কৃষি বিভাগে সেই মাটিবোৰত আঁচনি লওক। আজি PGR, VGR আজি যিবিলাক খাছ লেণ্ড পতিত হৈ আছে, পৰি আছে, আজি সেইবিলাক মাটি অধ্যক্ষ মহোদয় আমি চৰকাৰে তাক খেতি কৰি তাক উৎপাদনশীল কৰাৰ কাৰণে চৰকাৰে আমি অনুৰোধ জনাইছোঁ। নতুবা সেই জেগাবিলাক আজি
এনক্ৰচমেণ্ট কৰি বিভিন্ন মানুহে তাক নিজাকে ৰাবাৰ বাগান কৰিছে, তাতে তামোলৰ বাগান কৰিছে। সেই ব্যৱস্থাবিলাক অধ্যক্ষ মহোদয় আমি লোৱাটো চৰকাৰক অনুৰোধ কৰিছোঁ। অধ্যক্ষ মহোদয়, মোৰ সমষ্টিতে হাজাৰ হাজাৰ বিঘা আজি কৃষি হৈ আছে, হাজাৰ হাজাৰ বিঘা ধান খেতি হৈ আছে, বিভিন্ন ঠাইত আজি জলকীয়া খেতি হৈ আছে। আজি টোপামাৰী বুলি এটা অঞ্চলত আপুনি আচৰিত হ'ব অধ্যক্ষ মহোদয়, প্ৰায় 200-300 মেট্ৰিক টন কেঁচা জলকীয়া আজি ৱেষ্ট বেংগল, বিহাৰ, তামিলনাডুলৈ ৰপ্তানি হৈ আছে। কিন্তু আজি কৃষি বিভাগে আজি সেই কামৰূপ জিলাৰে টোপামাৰী অঞ্চলটো আজি তেওঁলোকৰ দৃষ্টিগোচৰ হোৱা নাই। সেইকাৰণে অধ্যক্ষ মহোদয় অনুৰোধ কৰিছোঁ যে আমি আঁচনি ঘোষণা কৰিম ঠিকে, কিন্তু আমি ক'ত কি উৎপাদন হৈ আছে, ক'ত আমাৰ পটেঞ্চিয়েলিটি আছে, সেইখিনি যদি আমি নাচাওঁ, আজি টোপামাৰী নিচিনা জেগাত আজি কৃষকে নিজে উৎপাদন কৰি আজি আন্তঃৰাষ্ট্ৰীয় বজাৰত বা আমাৰ বিভিন্ন ৰাজ্যত ৰপ্তানি কৰি আছে, কিন্তু চৰকাৰৰ পৰা কোনো সহায় পোৱা নাই। চৰকাৰৰ কোনো অফিচাৰ সেই অঞ্চলত অধ্যক্ষ মহোদয় গৈ পোৱা নাই। মই অনুৰোধ কৰিছোঁ যাতে কোল্ড ষ্টোৰেজ এখন গোদাম সৃষ্টি কৰি সেই অঞ্চলৰ মানুহক জলকীয়াৰ প্ৰকৃত যিটো দাম তেওঁলোকক দিব পাৰোঁ, আৰু বিভিন্ন ৰাজ্যত যাতে ইয়াক আমি ৰপ্তানি কৰিব পাৰোঁ, আৰু চৰকাৰ যাতে অৰ্থনৈতিকভাৱে আগবাঢ়ে, এইটো আমি চৰকাৰক অনুৰোধ কৰিছোঁ। অধ্যক্ষ মহোদয়, আৰু দুই এটা কথা আছে, অধ্যক্ষ দৰকাৰী কথা মই কৈ দিওঁ, চমুকৈ কওঁ। অধ্যক্ষ মহোদয়, আমাৰ খেতি পথাৰত পানী যোগানৰ যথেষ্ট সমস্যা। আমাৰ কৃষকসকলে আগতে ডিজেল মটৰ লগাইছিলে, এতিয়া দেখিলে যে ডিজেলৰ দাম পইচা বেছি যায়, সেইকাৰণে তেওঁলোকে আজিকালি কাৰেণ্টৰ তাঁৰবিলাক কেতিয়াবা চুৰি কৰি গৈ পথাৰত ইলেক্ট্ৰিক মটৰ লগাইছে, আৰু তেওঁলোকে খেতিত পানীবোৰ দি আছে। অধ্যক্ষ মহোদয়, মই অনুৰোধ কৰিছোঁ, যোৱাকালি পাৱাৰ মিনিষ্টাৰকো লগ পাইছোঁ, তেখেতক মই কথাটো ক'লোঁ যে আমাৰ পাৱাৰৰ যিবিলাক ছাবষ্টেচন আছে সেই এলেকাবিলাকত, সেই ছাবষ্টেচনবিলাকত ডেডিকেটেড এগ্ৰিকালচাৰ ফিডাৰ দিয়াৰ ব্যৱস্থা কৰক, যাতে কৃষকসকলে সেই ফিডাৰৰ জৰিয়তে কৃষি পথাৰত তেওঁলোকে পানী দিব পাৰে। আৰু সেই যিটো পানী যোগান আঁচনি আমাৰ এগ্ৰিকালচাৰৰ বা APDSL পৰা তাৰ কাৰণে কৃষকে কিন্তু বিল দিয়াত ৰাজি আছে, তেওঁলোকে ইলেক্ট্ৰিকৰ বিল দিব, কিন্তু আজি তেওঁলোকে চুৰি কৰি কাৰণে লাইনবিলাক লৈ আছে। সেইকাৰণে অধ্যক্ষ মহোদয়ক অনুৰোধ কৰিছোঁ যে APDSLৰ জৰিয়তে আমাৰ ডেডিকেটেড এগ্ৰিকালচাৰ ফিডাৰ কানেকশ্যন দিয়াৰ ব্যৱস্থা কৰক, নিশ্চয় আমাৰ কৃষকসকলে উপকৃত হ'ব, চৰকাৰে ইয়াৰ দ্বাৰা উপকৃত হ'ব। অধ্যক্ষ মহোদয়, শেষত এটা কথাই কওঁ যে আমাৰ প্ৰাইচ কণ্ট্ৰল, আমাৰ আজি শাক পাচলিবিলাকৰ উৎপাদনথলীত যিখিনি দাম তাতকৈ বহুত দামত আজি কনজিউমাৰে কিন্তু বজাৰত কিনি আছে। ইয়াত মধ্যভোগীয়ে কিন্তু লাভৱান হৈ আছে, আমাৰ কৃষক বেনিফিটেড হোৱা নাই, চৰকাৰে ইয়াৰ পৰা কোনো লাভৱান হোৱা নাই। সেইকাৰণে অধ্যক্ষ মহোদয় অনুৰোধ কৰিছোঁ যে যোগান বিভাগ আছে, এগ্ৰিকালচাৰ বিভাগ আছে, সময়ে সময়ে এই বজাৰবিলাক যাই চেক কৰক যে আমাৰ বেপাৰীসকলে অধিক দামত তেওঁলোকে বিক্ৰী কৰিছে, কিছুমানক এৰেষ্ট কৰক, আৰু এক নিয়ন্ত্ৰণ কৰাৰ কাৰণে এক মেকানিজিম ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা আমাৰ কৃষক কিন্তু লাভৱান নহ'ব, একমাত্ৰ মধ্যভোগীয়ে ইয়াৰ পৰা লাভৱান হ'ব, আৰু আমাৰ পইচা আমি কৃষকক দিব নোৱাৰিম। অধ্যক্ষ মহোদয়, মই আৰু শেষ কৰিলোঁ, মোৰ অঞ্চলত যথেষ্টখিনি পাইনএপল এগ্ৰিকালচাৰ হয়, হৰ্টিকালচাৰ যথেষ্ট পটেঞ্চিয়েলিটি আছে, এই গোটেইখিনি যদি মন্ত্ৰী মহোদয়ে গুৰুত্ব দিয়ে, নিশ্চয় মই ভাবোঁ যে আমাৰ কৃষক যথেষ্টখিনি লাভৱান হ'ম। ধন্যবাদ। উপাধ্যক্ষ ডাঙৰীয়া, আজি সদনত 22-23 বাজেটত কৃষি বিভাগত যিখিনি ধন ধাৰ্য কৰিছে, বিৰোধী পক্ষই যি কৰ্তন প্ৰস্তাৱ আনিছে তাৰ মই বিৰোধিতা কৰিছোঁ। কাৰণ কৃষি প্ৰধান ৰাজ্যখনত আমি বিভাগটো সুকলমে পৰিচালিত কৰিবৰ কাৰণে আৰু ধনৰহে প্ৰয়োজন আছে, আৰু এই কথা আচলতে বিৰোধী পক্ষইও স্বীকাৰ কৰে, কিন্তু তেওঁলোকে তেওঁলোকৰ দলীয় কথা বতৰাখিনি উপস্থাপন কৰিবৰ কাৰণে কৈছে, আৰু আমিও শাসকীয় দল হিচাপে যে আমাৰ যিখিনি এচিভমেণ্ট সেইখিনি আমি ক'ম, আৰু লগতে সংস্কাৰ কৰিব লগাও কৃষি বিভাগত বহুখিনি আছে, আৰু একেদিনাই সকলো কথা সংস্কাৰ কৰাটো সম্ভৱ নহয় যে আমাৰ আলাউদ্দিনৰ চাকিও নাই আমাৰ চৰকাৰৰ হাতত। গতিকে পৰ্যায়ক্ৰমে যিটো সদিচ্ছা বৰ্তমান চৰকাৰখনে দেখাইছে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই যিখিনি পদক্ষেপ গ্ৰহণ কৰিছে, এই পদক্ষেপক আমি আচলতে আদৰণি জনোৱাৰ প্ৰয়োজন আছে। আৰু আমাৰ ৰাজ্যখনক দেশৰ 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন কৰিবৰ কাৰণে যি পৰিকল্পনা লৈ আগবাঢ়িছে, যে কৃষি বিভাগটো
আমি আৰু ত্বৰান্বিত কৰিব লাগিব আৰু কৃষি বিভাগৰ জৰিয়তে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি আত্মনিৰ্ভৰশীল ভাৰত, মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি আত্মনিৰ্ভৰশীল অসম, ইয়াৰ জৰিয়তে আমি উৎপাদনমুখী যিটো যাত্ৰা ইয়াত আৰু শক্তিশালী কৰিব লাগিব। কৃষি বিভাগৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে বৰ্তমান যি ব্যৱস্থা গ্ৰহণ কৰিছে যে আমাৰ এডিঅ' অফিচ আমাৰ নাছিলেই অসমত, যে কৃষি কৰ্ম আমি সুকলমে পৰিচালিত কৰিবৰ কাৰণে কৃষক ৰাইজৰ লগত সম্পৰ্ক ৰাখি থকা সেই খণ্ডভিত্তিত যি কাৰ্যালয়, সেই কাৰ্যালয় অসমত নাছিলে। যে আমি চৰকাৰক ধন্যবাদ দিব লাগিব যে আমি খুব সম্ভৱ 380টা এডিঅ' আছে, 80জন, তাৰে 100টা এডিঅ' অফিচ আমাৰ চৰকাৰে নিৰ্মাণ কাৰ্য ইতিমধ্যে চলি আছে। আৰু নলেজ চেণ্টাৰ 79 নলেজ চেণ্টাৰৰ কামো আমাৰ চৰকাৰে আৰম্ভ কৰিছে। যে যি পৰিকল্পনা গ্ৰহণ কৰিছে, দীৰ্ঘম্যাদী পৰিকল্পনা গ্ৰহণ কৰিছে, যে একেদিনাই গোটেই কথাখিনি নহয়, আন্তঃগাঁথনি উন্নয়ন কৰিব লাগিব, তাৰ কাৰণে এডিঅ' অফিচ, তাৰ কাৰণে কৃষি নলেজ চেণ্টাৰ, এই ব্যৱস্থাখিনি গ্ৰহণ কৰিছে। আৰু সাৰটো বাদ দি আমি যে জৈৱিক পদ্ধতিৰে কৃষি কৰ্ম কৰাৰ যিখিনি পৰিকল্পনা কৰিছে, মই দীঘলীয়াকৈ কথাখিনি ক'ব পাৰোঁ, কিন্তু আমাৰ দলৰ সময় গোটেইখিনি মোৰ হাততে গুচি যাব, কাৰণ এগৰাকী কৃষক হিচাপে কিছু অভিজ্ঞতা আহৰণ কৰিছোঁ যে জৈৱিক পদ্ধতিৰে আমি কৃষি কৰ্ম কৰিব লাগিব। আৰু ফাৰ্টিলাইজাৰ যিটো কেলেংকাৰী বিভিন্ন সময়ত এই পবিত্ৰ সদনত আলোচনা হৈ আহিছে, কিন্তু যোৱা 2 ছেপ্টেম্বৰ দিনা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কন্যাকা বহুমুখী পামত যেতিয়া গৈছিলে, তাত জিলাৰ ক্ষুদ্ৰ খেতিয়ক, চাহ খেতিয়কসকল যেতিয়া আহি এই সমস্যাটো অৱগত কৰিছিল, তাৰ পৰাই মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিষয়াক ধমকি দি অতুল বৰা ডাঙৰীয়াৰ লগতো আলোচনা কৰি যিটো পদক্ষেপ গ্ৰহণ কৰিলে যে স্বাধীনতাৰ পিছৰ পৰা আমাৰ নৰ্থ বেংকত সাৰৰ ৰেক লগা নাছিলে, প্ৰথমবাৰৰ কাৰণে সাৰৰ ৰেক ডেকাগাঁৱত লাগিছে আৰু লখিমপুৰতো ৰেকৰ ব্যৱস্থা হৈছে। যে এই নৰ্থ বেংকত যিটো সমস্যাৰ সন্মুখীন আমাৰ খেতিয়কসকল হৈ আছিল, ক্ষুদ্ৰ চাহ খেতিয়কসকল হৈ আছিল, যে শেষৰ কোটা সাৰ আমাৰ ক্ষুদ্ৰ চাহ খেতিয়ক প্ৰায় 50,000 ক্ষুদ্ৰ চাহ খেতিয়কে পাবলৈ সক্ষম হৈছে। যে এই পদক্ষেপটো আমাৰ চৰকাৰে গ্ৰহণ কৰিছে, কিন্তু মই আহ্বান জনাম এইটো যাতে কণ্টিনিউ হয়। এতিয়া চাহ খেতিয়কৰ যিহেতু সাৰৰ প্ৰয়োজন হৈছে, যেনেকৈ শেষৰ ফালে আমি সেই সাৰ পাবলৈ সক্ষম হ'ল, এই বছৰটোত যাতে সাৰ সুকলমে যাতে আমাৰ খেতিয়কসকলে পায়, সেই ব্যৱস্থা যাতে গ্ৰহণ কৰে, তাৰ কাৰণে মই অনুৰোধ জনালোঁ। আৰু লগতে আমাৰ যিটো চিড প্ৰডাকশ্যন, আমি চিডৰ কাৰণে বাহিৰৰ ওপৰত নিৰ্ভৰ কৰি আছোঁ, বহিৰাজ্যৰ ওপৰত। যে হাইব্ৰিড চিড কথাটো বেলেগ, কিন্তু হাই ইল্ডিং চিড যিটো আমাৰ ভেৰাইটি আছে, এইটো আমি আমাৰ ৰাজ্যত প্ৰডাকশ্যন কৰিব পৰাকৈ চৰকাৰে এক পদক্ষেপ গ্ৰহণ কৰিছে। ইয়াৰ কাৰণে চৰকাৰ ধন্যবাদৰ পাত্ৰ, কিন্তু ত্বৰান্বিত কৰিবলৈ মই আহ্বান জনাইছোঁ যে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ লগত যেনেধৰণে পৰিকল্পনা কৰি পেলাই হাই ইল্ডিং ভেৰাইটি চিড প্ৰডাকশ্যন কৰিবলৈ FPCৰ জৰিয়তে যিটো পদক্ষেপ গ্ৰহণ কৰিছে, ই এক যুগান্তকাৰী পৰিৱৰ্তন আনিব। তামিলনাডু, কেৰালা, কৰ্ণাটকে যেনেকৈ চিড বেলেগ ৰাজ্যৰ পৰা নলয়, তেওঁলোকৰ চিড নিজৰ ৰাজ্যতে প্ৰডাকশ্যন কৰে, আমি যিহেতু কৃষি প্ৰধান ৰাজ্য, এই ৰাজ্যখনত আমি এই চিড প্ৰডাকশ্যন কৰাৰ ক্ষেত্ৰত অধিক গুৰুত্ব আমাৰ চৰকাৰখনে দিয়াৰ ক্ষেত্ৰত যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে, এই ক্ষেত্ৰত মই আশা কৰিম যে আমাৰ কৃষি বিভাগৰ মন্ত্ৰী ডাঙৰীয়াই শক্তিশালী পদক্ষেপ গ্ৰহণ কৰক। আৰু লগতে PM কিষাণৰ ক্ষেত্ৰত হয় আগতে কিছু ভুল হৈ গৈছে। এই সদনতে বহু অভিযোগ আহিছিল, প্ৰায় 31 লাখ কৃষকৰ লিষ্ট কেনেকৈ দুষ্ট চক্ৰই PM কিষাণৰ পইচা পোৱাৰ ব্যৱস্থা কৰিছিল। তাৰপিছত ইনকুৱাৰী হৈছে, ইনকুৱাৰী হোৱাৰ পিছত 19 লাখ হৈছে। তাৰপিছত আমাৰ চৰকাৰ, এই চৰকাৰ দিনত আকৌ ইনকুৱাৰী হৈ 6 লাখলৈ আহিল, কিন্তু মাটিৰ পট্টা নথকাৰ কাৰণে কৃষক কিছুমানে নোপোৱাৰ ক্ষেত্ৰত কেবিনেটে যিহেতু শিথিল কৰি গোটেই সিদ্ধান্তটো গ্ৰহণ কৰি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিছে, হয়তো এতিয়া 12 লাখতকৈ বেছি কৃষকে এই PM কিষাণৰ পইচা পাবলৈ সক্ষম হৈছে।
আমাৰ ফসল বীমা যোজনাৰ কথা নন্দিতা দাস ডাঙৰীয়ানী কৈছে হয় আমাৰ কৃষকে 1 কিমান পাৰ্চেণ্টৰ কথা কৈছে যে এই ফসল বীমা যোজনাৰ যেনেকৈ সুবিধা পাব লাগে পোৱা নাছিলে কিন্তু আমি সুখী হৈছোঁ যে বৰ্তমান চৰকাৰে পেণ্ডিং হৈ থকা প্ৰায় 250 কোটি টকা যেটো প্ৰিমিয়াম জমা দিব লাগে বৰ্তমান চৰকাৰে মন্ত্ৰী ডাঙৰীয়াৰ উত্তৰত ক'ব যে এই পইচা জমা দিয়াৰ কাৰণে ফসল বীমা যোজনাৰ যেটো সুবিধা কৃষক ৰাইজে পাব লাগে সেইটো পাবলৈ সক্ষম হ'ব এইটো আমাৰ কাৰণে ডাঙৰ এচিভমেণ্ট এই চৰকাৰৰ কাৰণে গতিকে আমি কৃষি ক্ষেত্ৰখন আগুৱাই নিবৰ কাৰণে কৃষকসকল স্বনিৰ্ভৰশীল হ'বৰ কাৰণে বহিৰাজ্যত থকা লাখ লাখ ল'ৰাক কৃষি কৰ্মৰ জৰিয়তে তেওঁলোক স্বনিৰ্ভৰশীল কৰিবৰ কাৰণে চৰকাৰটোৱে যেটো পৰিকল্পনা গ্ৰহণ কৰিছে সংগঠিত ৰূপত কৃষি বিপ্লৱ কৰিবৰ কাৰণে যেটো পৰিকল্পনা গ্ৰহণ কৰিছে আমি শাসক বিৰোধীয়ে সকলোৱে এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াৰ প্ৰয়োজন আছে যে কিছু ক্ষেত্ৰত আহিছে যে গৰুখুটি প্ৰকল্পৰ কথা আহিছে যে গৰুখুটি প্ৰকল্পটো কৰিবলৈ যাওঁতে আমি যথেষ্ট বাধাৰ সন্মুখীন হৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেটো সিদ্ধান্ত লৈ চৰকাৰৰ ফালৰ পৰা দায়িত্ব আমাৰ ওপৰত আমাৰ মৃণাল শইকীয়া আছে ডক্টৰ পৰমা ৰাজবংশী ডাঙৰীয়া আছে দিলীপ শইকীয়া MP তেখেতো আছে যে আমি যেতিয়া কামখিনি কৰিবলৈ গৈছোঁ অসুবিধাৰ সন্মুখীন হৈছোঁ যে আমাৰ যুৱকসকলক কৃষি কৰ্মত লগাবৰ কাৰণে আমি যিমানখিনি কষ্ট কৰিব লগা হৈছে সেই পৰিৱেশ আনিবৰ কাৰণে চৰকাৰে যথেষ্ট আন্তৰিকতাৰে কাম কাজ কৰি আছে যে হয় উচ্ছেদ কৰা হৈছে যে আমাৰ ল'ৰাই খেতি কৰিব ক'ত খেতি কৰিবলৈ মাটি আমি বাস্তৱ অভিজ্ঞতাৰ পৰা যেটো দেখিছোঁ যে কিছু সংখ্যক মানুহে মই সকলো সন্দেহজনক নাগৰিক বুলি নকওঁ সন্দেহজনক নাগৰিকো আছে কিন্তু জমিদাৰী কিছু প্ৰথাৰ মানুহে শ বিঘা মাটি নিজে লৈ শ্ৰমিকক কিছু পইচা দি খেতি বাতি কৰাই উৎপাদন গোটেই বজাৰখন তেওঁলোকে দখল কৰা যেটো কাম কৰি আছে আমি নিবনুৱাসকলক স্বনিৰ্ভৰশীল কৰিবৰ কাৰণে সংগঠিত ৰূপত কৃষি কৰ্ম কৰিবৰ কাৰণে কিছু উচ্ছেদ আদি কৰাৰ প্ৰয়োজন আছে আমি হাৰুৱা মাটি আমাৰ ল'ৰাক আমি যোগাৰ কৰি দিবৰ কাৰণে কাৰণ ল'ৰাখিনি কেনেকৈ কৰিব যোনে গোটৰ পৰা পইচা লৈ বেংকৰ লোনৰ কাৰণে তাঁতবাতি কৰা হতাশাত ভুগি বহিৰাজ্যত গুচি গৈ তাতো হতাশ হোৱা সেই ল'ৰাখিনিক চৰকাৰে এটা সিদ্ধান্ত লৈ স্বনিৰ্ভৰশীল কৰিবৰ কাৰণে সমবায় ভিত্তিত কৃষি কৰ্ম কৰিবৰ কাৰণে বাজেটতো ধন ধাৰ্য কৰিছে এই কামখিনি কৰিবলৈ যাওঁতে কিন্তু আমি বিৰোধী দলৰ বিধায়কসকললৈ আহ্বান জনাইছোঁ যে উচ্ছেদ কৰি কৰবাত মাটি আজৰি কৰি ফাৰ্মিং কৰিবৰ কাৰণে মাছ মাংস গাখীৰকে ধৰি আমাৰ শাক চব্জি মাহ জাতীয় সামগ্ৰী ধান আদি উৎপাদন কৰি যেনেকৈ আমি বজাৰখন দিবলৈ চেষ্টা কৰিছে চৰকাৰে যে ধান খেতি কিয় নকৰা হৈছে মানুহে ধানৰ উচিত মূল্য নোপোৱাৰ কাৰণে হয় আৰম্ভ কৰিছেহে আৰম্ভ কৰোঁতে যদি কওঁ ইমান কৈছিলে ইমান কৰিব পৰা নাই কিন্তু যেটো সদিচ্ছা প্ৰকাশ কৰিছে কৃষকৰ কাৰণে উৎপাদন কৰিবৰ কাৰণে যেটো সদিচ্ছা প্ৰকাশ কৰিছে তাততো সহযোগিতা আগবঢ়াৰ প্ৰয়োজন আছে গঠনমূলক চিন্তা আগবঢ়াৰ প্ৰয়োজন আছে গতিকে সেইকাৰণে আমাৰ চৰকাৰে যিখিনি পদক্ষেপ গ্ৰহণ কৰিছে ধানৰ কৃষকে বিক্ৰী কৰাৰ যেটো উচিত মূল্য পোৱাৰ ব্যৱস্থা কৰিছে মইতো আহ্বান জনাম যে মাহ জাতীয় সামগ্ৰী অন্যান্য সিদিনা মাকৈ খেতিৰ কথাও কোনোবাই কৈছে সেইখিনিও চৰকাৰে কিনাৰ ব্যৱস্থা কৰিব লাগে গতিকে উৎপাদনমুখী যেটো যাত্ৰা এই যাত্ৰা কৰিবলৈ যাওঁতে আমাৰ যুৱকসকলক সংগঠিত ৰূপত সমবায় ভিত্তিত কৃষি কৰ্ম কৰিবলৈ যাওঁতে আমাৰ চৰকাৰে কিন্তু মাটি যোগাৰ কৰি দিয়াৰ দায়িত্ব কিছু গ্ৰহণ কৰিব লাগিব তাৰ কাৰণে কোনোবাই 1000 বিঘা মাটি দখল কৰি যদি অকলে খেতি কৰি আছে চৰকাৰী ভূমি বেদখল কৰি আছে সেইখিনি উচ্ছেদ কৰি হলেও আমি আহ্বান জনাব লাগে তেওঁলোকক এৰি দিবৰ কাৰণে উচ্ছেদ কৰি হলেও আমি সমবায় ভিত্তিত কৃষি কৰ্ম কৰিবৰ কাৰণে এটা যাত্ৰা আমাৰ চৰকাৰৰ ফালৰ পৰা কৰাৰ প্ৰয়োজন আছে কৃষি বিভাগৰ ফালৰ পৰা পদক্ষেপ লোৱাৰ প্ৰয়োজন আছে হয় কৃষি বিভাগত বিষয়া কৰ্মচাৰী কম আছে
যে যিখিনি আছে এতিয়া নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিছে যে যিখিনি আছে সেইখিনিও যাতে সততা নিষ্ঠাৰে সকলোৱে কাম কৰে তাৰ পৰিৱেশ আমি দিব লাগিব মই মন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম এতিয়াও একাংশ বিষয় আছে তেওঁলোকে জিলালৈ যাবলৈ টান পায় তেওঁলোকে পথাৰলৈ যাবলৈ টান পায় সেই বিষয়াসকলে দৰকাৰ হ'লে কৃষি বিভাগত চাকৰি কৰিব নালাগে কৃষি বিভাগৰ বিষয়াই পথাৰলৈ যাবই লাগিব জিলাই জিলাই ঘূৰিবই লাগিব ক'ত কি পটেনচিয়েলিটি আছে সেই কামখিনি কৰিবলৈ আমাৰ চৰকাৰে শক্তিশালী পদক্ষেপ লওক কাৰো মুখলৈ চোৱাৰ প্ৰয়োজন নাই যদি কৃষি প্ৰধান ৰাজ্যখনক আমি অৰ্থনৈতিক ভেটি শক্তিশালী কৰিবলৈ বিচাৰিছোঁ তেতিয়া বাধ্য কৰিব লাগিব তেওঁলোকে অফিচত বহি নহয় ফিল্ডত গৈ কাম কৰিবৰ কাৰণে আমি বাধ্য কৰিব লাগিব আমি এটা সংস্কাৰ কৰাৰ প্ৰয়োজন আছে সমালোচনা গঠনমূলক কৰক যি সমালোচনাই আমাৰ ৰাজ্যখনৰ অৰ্থনৈতিক ভেটি শক্তিশালী কৰে যি সমালোচনাই আমাৰ নিবনুৱাসকলক স্বনিৰ্ভৰশীল হোৱাৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীল অসম গঢ়াৰ ক্ষেত্ৰত আমি উপকৃত হ'ব পাৰোঁ কেনেকৈ ট্ৰাকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদিনা কৈছে যে শ্ৰীৰামপুৰ গেটত কেনেকৈ ট্ৰাকে বস্তু আহি আছে কেনেকৈ গাখীৰ আহি আছে কেনেকৈ মাছ আহি আছে কেনেকৈ মাংস আহি আছে ৰাজস্থানৰ মাৰোৱাৰী সম্প্ৰদায়ৰ মানুহে মাংস নাখায় কিন্তু মাংস বিক্ৰী কৰে তাৰ পৰা গাহৰি ছাগলী ইয়াত বিক্ৰী কৰে আমাৰ ল'ৰাক আমাৰ ছোৱালীক সংগঠিত ৰূপত উৎপাদন কৰাৰ এই ব্যৱস্থাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি পদক্ষেপ লৈছে তাত আমি সাহস বিৰোধী সকলোৱে সহযোগিতা আগবঢ়োৱাৰ প্ৰয়োজন আছে গতিকে মই এই আহ্বানে জনাইছোঁ যে আমি পথাৰখন দখল কৰি পথাৰত কাম কৰি আমি বজাৰখন দখল কৰিবৰ কাৰণে থলুৱা যুৱক যুৱতীয়ে যিটো সংগঠিত ৰূপত কাম কৰাৰ প্ৰয়োজন আছে কৰ্মমুখী হোৱাৰ প্ৰয়োজন আছে কাম কৰিবলৈ লাজ নোপোৱাৰ যিটো পৰিৱেশ গঢ় দিয়াৰ প্ৰয়োজন আছে এই ক্ষেত্ৰত আমি সকলোৱে এক দায়বদ্ধতাৰে প্ৰতিগৰাকী বিধায়কে কাম কৰাৰ প্ৰয়োজন আছে গতিকে মই যদিও কৈছোঁ বহু সময় কথা ক'ব পাৰিম আমাৰ দলৰ কেইবাজনো বিধায়ক আছে কথা ক'বলৈ গতিকে এইখিনিকে কৈ মই বাকী সময় আমাৰ দলৰ বিধায়কসকলে ক'ব এই আশাই কৰিছোঁ যে আমি সংগঠিত ৰূপত কৃষি কৰ্ম কৰি বজাৰখন দখল কৰিবৰ কাৰণে কাম কৰাৰ পৰিৱেশ গঢ় দিবলৈ চৰকাৰে চেষ্টা কৰিছে আৰু ময়ো এটা দায়িত্ব লৈ গৰুখুটি প্ৰকল্প আৰু কন্যাকাও আমি এটা যাত্ৰা আৰম্ভ কৰিছোঁ তাত আপোনালোকৰ সহযোগিতা কামনা কৰি কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি মোৰ একাষাৰ সামৰিছোঁ ধন্যবাদ এতিয়া মাননীয় সদস্য আমিনুল ইছলাম জুনিয়ৰ আপোনালোকৰ 25 মিনিট আছে আৰু 5 গৰাকী সদস্যৰ নাম দিছে যদি 5 মিনিটকৈ কয় সকলোৱে পাব মাননীয় অধ্যক্ষ মহোদয় আমি দেখিছোঁ যে আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট যিটো ডিপাৰ্টমেণ্ট আমাৰ এটা ষ্ট্ৰং ডিপাৰ্টমেণ্ট যিটো ডিপাৰ্টমেণ্টৰ ওপৰত আমাৰ গোটেই ৰাজ্যৰ ইকনমিটো ডিপেণ্ড কৰিছে প্ৰায় 70% মানুহ যিটো ডাইৰেক্টলি ইনডাইৰেক্টলি এইটোৰ লগত ইনভলভ আৰু লগতে আমি দেখিছোঁ যে আমাৰ জিঅ'গ্ৰাফিকেল এৰিয়া 37.95 মানে 38% অলমষ্ট 38% মানুহ আমাৰ এৰিয়া আমাৰ এগ্ৰিকালচাৰত ইউজ হৈ আছে তাতে হিউজ বিগ ছেক্টৰ এই ছেক্টৰত আজি যি কৰ্তন প্ৰস্তাৱ আহিছে আৰু এই কৰ্তন প্ৰস্তাৱৰ মই সপক্ষে মোক দুআষাৰ খবৰ দিয়াৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এইকাৰণেই যে যিটো হাৰত আমাৰ ষ্টেটৰ GSDPৰ 20% ৰেভিনিউ অকল এগ্ৰিকালচাৰৰ পৰা আহে আৰু এই এগ্ৰিকালচাৰটোৰ এইকাৰণে কৰ্তন প্ৰস্তাৱটো মই সমৰ্থন কৰিছোঁ যে আজি যিটো হাৰত হ'ব লাগিছিল যিটো পৰিমাণে এৱাৰনেছ হ'ব লাগিছিল যি ধৰণে আমাৰ বাকীখিনি প্ৰত্যেকটো যিবিলাক আঁচনি ইয়াত ঘোষণা কৰা হৈছে মই আঁচনিবিলাকৰ বিপক্ষে মই নাযাওঁ সেই আঁচনিবিলাক ইষ্টাব্লিছ কৰিবৰ কাৰণে আঁচনিবিলাক ছাকচেছ কৰিবৰ কাৰণে আৰু বহু পইচাৰ প্ৰয়োজন কিন্তু আমি দেখিছোঁ এইটো আপ টু দি মাৰ্ক হোৱা নাই আজি চিডছ আজি ফাৰ্টিলাইজাৰ আজি পেষ্টিচাইড প্ৰত্যেকটা ক্ষেত্ৰত
আমি দেখিছোঁ ব্যাগ্ৰম ধৰণৰ এটা ব্যাপক ধৰণৰ আজি যিটো চিট টাইমত আহিব লাগে মই ইয়াৰ আগতো কৈছিলোঁ চিটটো আমি টাইমত দিব পৰা নাই আজি মৰাপাটৰ গুটি যদি 2 মাহ পিছত আহে বানপানী ষ্টাৰ্ট হৈ যায় তেতিয়া আমি মৰাপাটৰ গুটি দি কি কৰিম যিটো ফাৰ্টিলাইজাৰৰ টাইম সেই ফাৰ্টিলাইজাৰৰ টাইমত আমি ফাৰ্টিলাইজাৰ দিব নোৱাৰোঁ আমাৰ লাভ কি পেষ্টিচাইডটো আমাৰ পিছত আহে সেইটো আমি ইউজ কৰিব নোৱাৰোঁ সেই পেষ্টিচাইড আমাৰ কাম কি আহিব আমি দেখিছোঁ মাৰাত্মকভাৱে এটা গেপৰ সৃষ্টি হৈছে যিটোৰ কাৰণে এই কৰ্তন প্ৰস্তাৱক মই সমৰ্থন কৰিছোঁ এতিয়া কথা হ'ল যে আমাৰ ৰাইচ প্ৰকিউৰমেণ্টৰ ব্যৱস্থা কৰা হৈছে MSPৰ জৰিয়তে 10 লাখ মেট্ৰিক টন কিনা হ'ব গোডাউন ক'ত কিমান কেইটা গোডাউন আছে 10 লাখ মেট্ৰিক টন ৰাখিব পৰা জেগাটো ক'ত আমি জাষ্ট ছেটিছফাই কৰিবৰ কাৰণে ক'লে নহ'ব MSPৰ আজি JCIৰ জৰিয়তে জুটটো হ'ব লাগে জুটটো হৈ থকা নাই আদাৰ পালচেছ ডালিবিলাক যিবিলাক আছে সেইবিলাকৰ ক্ষেত্ৰতো হোৱা নাই হাৰৰ ক্ষেত্ৰত আমি যোৱাকালি দেখিছোঁ যে আজি হাৰৰ এনেকুৱা এটা 266 যিটো 45 কিলো যিটো ৰেট ফিক্স আছে এই ৰেট ফিক্সটো ট্ৰান্সপৰ্টেশ্যন কষ্টটো ক'লৈকে দিব আমাৰ ৰেক য'ত আনলোড হ'ব তালৈকে না এজেণ্টৰ ষ্টেচনলৈকে না ৰিটেইলাৰৰ ষ্টেচনলৈকে যদি ৰেকৰ পইণ্টত দিয়া হয় তেতিয়াহ'লে আমাৰ যিটো এজেণ্টৰ বা আমাৰ যিটো ৰিটেইলাৰৰ দোকানলৈকে যিখিনি কষ্ট বা ট্ৰান্সপৰ্টেশ্যন কষ্ট সেইটো কৰি বহন কৰিব আজি 266 যিটো MRP ফিক্স কৰা হৈছে সেইটো দিব পৰা নাই মই দেখিছোঁ মোৰ জিলাখনত প্ৰতি বেগ হাৰৰ লগত 2টাকে ভিটামিন কম্পালচাৰি ল'ব লাগিব মই বুজি পোৱা নাই এইটো এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ কেনেকুৱা এটা কথা যে তুমি হাড় কিনিলে 2টাকে ভিটামিনৰ বটল এক্সট্ৰা লগত ল'ব লাগিব এই যিটো ছাবচিডি চিষ্টেম এই ছাবচিডিটো আজিলৈকে হাড়ৰ যিটো উচিত মূল্য এই মূল্যটো কিন্তু নিৰ্ধাৰণ কৰিব পৰা হোৱা নাই যাৰ কাৰণে এইবাৰ গোটেই অসমত এটা ব্যাপক খেলিমেলি হাড়ৰ ক্ষেত্ৰত হৈ আছে আজি হাইব্ৰিডৰ কথা পতা হৈছে হাইব্ৰিড সিডছৰ কথা পতা হৈছে আজি কণীৰ কথা মাছৰ কথা মাংসৰ কথা ব্ৰইলাৰৰ কথা গাহৰিৰ কথা পতা হৈছে FPOৰ জৰিয়তে যিটো কৰিব খোজা হৈছে আমি এইটো ওয়েলকাম কৰিব বিচাৰোঁ এই কাৰণেই কিন্তু প্ৰেক্টিকেলি FPOৰ জৰিয়তে হওক অকল গৰুখুটিত নহয় গোটেই অসমত হওক গোটেই প্ৰতিটো চৰাঞ্চলত পৰ্বতাঞ্চলত হওক খেতি কৰিবৰ কাৰণে কাৰোবাক উচ্ছেদ কৰি অসমৰ ভূমিৰ ইমান সমস্যা আজিলৈকে হোৱা নাই কাৰোবাক উচ্ছেদ কৰি তেনেকুৱা কৰিব লাগিব যদি তাত সঁচাকৈ কোনোবাই যদি 200-300 বিঘা 500 বিঘা দখল কৰি আছে সেইবিলাকৰ কাৰণে এটা চিষ্টেম আনক এটা ৰেগুলেশ্যন আনক আৰু সেই মাটিবিলাক যদি তেখেতসকলে খেতি কৰে তাৰ কাৰণে এটা টেক্স ইম্প'জ কৰা হওক এটা ছাৰ্ভে হওক আৰু টেক্স ইম্প'জ কৰা হওক আমি বিচাৰিছিলোঁ যে আজি সুপাৰী লাষ্ট যিটো এছেম্বলি আছিল মই সুপাৰীৰ কথাটো আনিছোঁ সুপাৰী ইজ অলছ' এগ্ৰ' প্ৰডাক্ট আজি বৰাকবেলি সুপাৰী তাকে জ্বলাই দিয়া হৈছে কোটি কোটি টকা জ্বলাই দিয়া হৈছে অলপ বিচাৰিছোঁ আপত্তি নাই আপোনালোকৰ পিছৰখিনি নাপাব হয় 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 মই একদম শেষ কৰিম আৰু আজি সুপাৰী কথাটো বিচৰা হৈছিল মোৰ সমষ্টিৰ পৰা সদায় ফোন আহে মোৰ সমষ্টিত কোনো সুপাৰীৰ ডাঙৰ গাৰ্ডেন নাই কিন্তু ইণ্টাৰ মেঘালয়ৰ 4টা ডিষ্ট্ৰিক্টৰ সুপাৰী কৃষ্ণাই মানকাছৰ গোৱালপাৰাৰ কিছু অংশত সেইটো বিক্ৰী হৈ আছে এই সুপাৰীবিলাক এতিয়া পাৰ কিলো 30 টকা কোনে লয় নাজানো ইয়াৰ আগৰ এছেম্বলিত মই কৈছিলোঁ সুপাৰীবিলাক আমাৰ ৰোডটো ইউজ কৰা হওক এটা গভৰ্ণমেণ্টে টেক্স ইম্প'জ কৰক আৰু সেই টেক্সটো গভৰ্ণমেণ্টৰ ৰেভিনিউত আহক এইটো মোৰ ছাজেশ্যন আছিল যোৱা এছেম্বলিত মোৰ ছাজেশ্যন আছিল সুপাৰী কাৰণ টেক্সটো গভৰ্ণমেণ্টৰ ৰেভিনিউত আহক এতিয়া পাৰ কিলো 30 টকা কোনে লৈছে কাৰ পৰা কেনেকৈ লৈছে কিহৰ জৰিয়তে লৈছে চব আমি জানো এই মুহূৰ্তত আমি চব ক'ব খোজা নাই খালি এটা কথাই কৈছোঁ আল্টিমেটলি কিটো হ'ব সৰু সৰু যিবিলাক বিজনেছমেন আছিল স্মল ছেক্টৰ যিবিলাক বিজনেছমেন আছিল তেখেতক মাৰি দিয়া হৈছে আজি লোকেল বাছত আমাৰ মানকাছৰ পৰা বিজয়নগৰ অৰ গুৱাহাটীলৈকে আহিবৰ কাৰণে অৰ কৃষ্ণাইলৈকে আহিবৰ কাৰণে এনাদাৰ 20 rupees পাৰ কেজি দিব লগা হৈছে তাৰমানে 30 + 20 50 পাৰ কিলো যদি 50 মধ্যভোগীয়ে খায় হু ইজ দ্যাট মধ্যভোগী হু ইজ দ্যাট মিডিলমেন এই মিডিল মানে মানুহবিলাক কোন মই কৈছিলোঁ যদি প্ৰয়োজন হয় ৰেগুলেশ্যন কৰি এইটো ষ্টেটৰ ৰেভিনিউত জমা দিয়া হওক সেইটো নকৰাকৈ এইবিলাক কৰি আছে
পুলিচক সুধিলে কয় এইটো ওপৰৰ পৰা অৰ্ডাৰ। গোটেই নামনি অসমত গোটেই চুপাৰটো এটা চিণ্ডিকেটৰ পৰা গৈ আছে। এটা ট্ৰান্সপৰ্টেশ্যন জড়িত যাব, বেলেগ কোন ট্ৰান্সপৰ্টেশ্যন জড়িত যাব নোৱাৰিব। এইটো কিন্তু আমাৰ এগ্ৰিৰ মাৰাত্মকভাৱে এটা ক্ষতি হৈ আছে। তাৰ গভৰ্ণমেণ্টে এটা ইমিডিয়েট ব্যৱস্থা কৰিব লাগে। মই বেছি টাইম যিহেতু কম, অলৰেডি ষ্টেট লেভেল যিখিনি ভেকেঞ্চিৰ কথা কোৱা হৈছে সেইখিনিৰ লগত মই 2-4টা যোগ কৰিব বিচাৰিছোঁ। আমাৰ জিলাখন 2016 চনত হৈছিল। এই জিলাত ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰ আমাৰ 11টা পোষ্টৰ এটা পোষ্ট আজিলৈকে ক্ৰিয়েট কৰা হোৱা নাই। ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰৰ পৰা ড্ৰাইভাৰলৈকে কোনো পোষ্ট এতিয়ালৈকে ক্ৰিয়েট কৰা, সব নন ক্ৰিয়েট পোষ্ট। আমাৰ প্ৰেজেণ্ট ষ্টাফ, সাব ডিভিজনৰ যিখিনি ষ্টাফ, তাৰ ভিতৰত আমি দেখিছোঁ 56 পোষ্ট আমাৰ তাত থাকিব লাগে, মাত্ৰ 17জন পোষ্ট আছে। আমাৰ জিলাত AEA এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰ 27 জন, 24টা পদ খালী আছে, 3জন দি গোটেইখিনি চলাব লগা হৈছে। আমি দেখিছোঁ ষ্টেট চিট কৰ্পৰেশ্যন আমাৰ জিলাত 4টা পোষ্ট, এটা পোষ্টও আজিলৈকে ক্ৰিয়েট কৰা হোৱা নাই। মই ডিটেইলছ যাব খোজা নাই, শ্বৰ্টকাট ক'ব বিচাৰিছোঁ। এক্সিকিউটিভ ইঞ্জিনিয়াৰ এগ্ৰিকালচাৰৰ আমাৰ ডিষ্ট্ৰিক্টত 8টা পোষ্ট, বাকী 7টা এতিয়ালৈকে মানে পোষ্ট এটাও ক্ৰিয়েট কৰা হোৱা নাই, বেলেগৰ পৰা আনি 2টা দি চলাই থকা হৈছে। আমাৰ জিলাৰ আমি দেখিছোঁ যে আমাৰ এটা পোষ্ট আছে এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ, সেইটো এটাষ্ট হৈছে মংগলদৈৰ লগত, ক'ত মানকাছাৰ আগত মংগলদৈ। আমাৰ এপাৰ্ট CSS আত্মা চাউথ শৰ্মা ডিষ্ট্ৰিক্টৰ আমাৰ 9টা পোষ্ট, অকল এটা পোষ্ট এছিষ্টেণ্ট টেকনলজি মেনেজাৰ আছে, বাকী 8টা পোষ্ট খালী। আমি যদি গোটেই জিলাখনত দেখোঁ যে আমাৰ 2 or 3% মানুহ আছে, 98% মানুহ নাই। ঠিক এনেকুৱা এখন আজি গ্ৰাম সেৱকৰ কথা যদি কওঁ, এখন জিলাত যদি এগ্ৰিকালচাৰে কি বেমাৰ হৈছে, কেতিয়া পেষ্টিচাইড লাগিব, কেতিয়া সাৰ লাগিব, কেতিয়া কি বস্তু লাগিব, এই বস্তুখিনি যদি গাঁও সেৱক নাথাকে, ফিল্ড অফিচাৰ নাথাকে, তেতিয়াহ'লে বেমাৰবিলাক ধৰিব কোনে, এইখিনি বস্তু আনিব কোনে? এই কথাবিলাকৰ কাৰণে আমি দেখিছোঁ যে ইমিডিয়েট এটা ইমপ্লিমেণ্টৰ ব্যৱস্থা কৰক। আৰু কৃষিৰ যিটো আমাৰ মেইন ইকনমিটো ডিপেণ্ড কৰিছে, এই ইকনমিটো বচাই ৰাখিবৰ কাৰণে ইফেক্টিভ কাম কাজ কৰক। বেছিকৈ এগ্ৰি কলেজ হওক বা এগ্ৰি ইউনিভাৰ্চিটি হওক, আৰু ৰিচাৰ্চ বেছ কাম হওক, আৰু সেইখিনি এৱাৰনেছ ভালকৈ কৰি ইমপ্লিমেণ্টেশ্যন কেনেকৈ কৰিব পাৰি, যিবিলাকে উন্নত ষ্টেটবিলাক কৰিছে ঠিক তেনেকুৱাকৈ ব্যৱস্থা কৰক। আৰু মই ভাবিছোঁ যে এইখিনিৰ কাৰণে আজি যিখিনি বিল ইয়াত, যিখিনি বাজেট ইয়াত অনা হৈছে, যিটো প্ৰস্তাৱ যিটো অনা হৈছে, এইকাৰণে আমি বিচাৰিছোঁ যে কৰ্তন কৰা হওক, আদাৰৱাইজ এইটো ভালকৈ ইমপ্লিমেণ্টেশ্যন হোৱা নাই। থেংক ইউ। আপুনি অলমষ্ট এগৰাকী সদস্যৰ সময় শেষ কৰিলে। মাননীয় সদস্য বিদ্যাশ্ৰী গিলেং লাগিব। অধ্যক্ষ মহোদয়, মাননীয় মন্ত্ৰী, কৃষি বিভাগৰ মন্ত্ৰী যি কৃষি বিভাগৰ প্ৰস্তাৱ দাঙি ধৰিছে, মই তেখেতৰ প্ৰস্তাৱটো সাদৰে সমৰ্থন জনাইছোঁ। আৰু লগতে বিৰোধী পক্ষৰ যিটো কৰ্তন প্ৰস্তাৱ, ঘোৰ বিৰোধিতা কৰি মই কেইটামান কথা ক'বলৈ ওলাইছোঁ। অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু কৃষিমন্ত্ৰী ডাঙৰীয়া, যিদৰে অসমত খেতিয়কসকলক সুবিধাৰ বাবে আৰু তেওঁলোকৰ উপাৰ্জনৰ বৃদ্ধিৰ বাবে যিধৰণে চেষ্টা কৰিছে, মই সঁচাকৈ শলাগ ল'ব লাগে। প্ৰথমতে মই ক'বলৈ ওলাইছোঁ, বিশেষকৈ ধানৰ দামটো। এই বছৰ যিটো ধানৰ দাম আগে পিছে হৈছেনে? কিন্তু হোৱা নাই। ৰাইজে কিন্তু 1 কুইণ্টেলৰ 1950 ডিভাইড কৰি লওক 100। ধানৰ দামটোৱে 1 কেজি দামটোৱে 20 টকাই ধৰক। নহয়, কেজি হিচাপে কৈছোঁ। 1 কুইণ্টেলতো 1950 কেজি হিচাপে কৰে 20 টকা কৈ, ধেমালি কথা। গতিকে আপোনালোকে এতিয়া চিন্তা কৰক, আমাৰ বৰ্তমান অসম চৰকাৰে কি ধৰণে, আৰু কোনোদিনে
এই ব্যৱস্থাটো অসমতে প্ৰথম সেইটো দেখুওৱা হৈছে আৰু আপোনালোকে অসম চৰকাৰে বিশেষকৈ কৃষি বিভাগ কি কৰিছে বিশেষকৈ খেতি কৰক অথনি পদ্ম হাজৰিকা ডাঙৰীয়াই কৈছে যে আমাৰ খেতি পথাৰত কি কয় বোকাত নামিবলৈ টান পাইছে গৰুৰ লগত হাল বাবলৈ টান পাইছে এতিয়া অসম চৰকাৰে বৰ্তমান চৰকাৰে চিন্তা কৰিছে কি শিক্ষিত যুৱকসকলকো খেতি কৰক সেই হিচাপে কি দিছে পাৱাৰ টিলাৰ দিছে ট্ৰেক্টৰ দিছে তাতো ছাবচিডি দিছে ট্ৰেক্টৰ যদি হাল বাবলৈ যায় বুট কিবা সেইটো যদি পিন্ধে দুখীয়া ল'ৰা ছোৱালী বোলে পঢ়া শুনা থাকিলে সেইটো হাল বালেও ভাল লাগে মই এদিন কৈছিলোঁ যদি চুট বুট লগাই বা যদি ট্ৰেক্টৰৰ লগত যদি হাল বায় তেনেহ'লে পঢ়া ছোৱালীও সেই ল'ৰাটোকো ভাল পাব চাকৰি নকৰিলেও IAS ACS সেইটো বিষয়া নহ'লেও সেই ভাবিব অ' ল'ৰাটো ঠিকে আছে দেখোন পঢ়াও ভাল আছে গ্ৰেজুৱেট হালো বাইছে আৰু খেতিৰ টকাৰ দামো বাঢ়িছে ল'ৰাটোৰ লগতো বিয়া হ'লে মোৰ আপত্তি নহয় জীয়াই থাকিব পাৰে এনেকুৱা সুন্দৰ সুন্দৰ প্ৰস্তাৱেৰে সেইটো দেখুৱাই দিছে এতিয়া ধান কাটিবলৈ হ'লেও কেঁচিও দৰকাৰ নপৰে আগতে কেঁচি দি কৰি থাকিবলগীয়া পৰে কেঁচি নালাগে কেঁচি বোলে আৰে ট্ৰাইবেলৰ মানুহ কেঁচিটোকে কাঁচিটোকে কেঁচি কৈ দিয়ে নহয় বস্তুটো তেলটোকে তেল বুলি কৈ দিয়ে সেই হিচাপত এতিয়া সেইটোও কাঁচিও দৰকাৰ নপৰে সেইটোও সুবিধা দিয়ে আগতে গৰুৰ পাছে মানে ঘূৰি থাকিব লাগিব মৰণা দিবলৈ এতিয়া কি কৰিছে আমাৰ চৰকাৰে ট্ৰেক্টৰ দি মানে মৰণা মাৰিছে আৰু মানে মাহে মাহে দৰকাৰ নপৰে সেই মাৰ্কে ধান উলিয়াবলৈ এসপ্তাহ বা 2-3 দিনৰ ভিতৰতে ওলাই দি ধান বিক্ৰী কৰিব পাৰে ধানৰ দাম কি এতিয়া চাওক আপোনালোকে পইচা কি কয় কষ্ট নহয় টকা বাঢ়াব লাগে বুলি কৈছোঁ এতিয়া আমাৰ ধৰক এগ্ৰিকালচাৰ কলেজ আমাৰ কাৰ্বি আংলঙতে হ'ব বুলি আমি ইমান ভাল পাইছোঁ আৰু মাননীয় উপাধ্যক্ষ ডাঙৰীয়াৰ সমষ্টিত আৰু মোৰ সমষ্টিত সিংহাসন পাহাৰত কিমান যে আদা খেতি ভাল হয় হয়নে নহয় আৰু এই আদা ক'ত অসমত নহয় ভাৰতবৰ্ষত নহয় বিদেশতো তেওঁলোকে ৰপ্তানি বা আমদানি কৰিব পাৰে দাম পাইছে আপুনি কি কয় অখিল গগৈ ডাঙৰীয়া আপুনি মাত্ৰ ভাৰত কি কয় অসমতে ঘূৰি আছে সিংহাসন পৰ্বতটো যোৱা নাই আমি মানে তাত গৈ পেলাই আৰে তাৰ বাবে এবাৰ নিমন্ত্ৰণ দিয়ক আপুনি তালৈ আহক আমাৰ উপাধ্যক্ষ আমাৰ কি কয় মবিন ডাঙৰীয়া আছে মই নিজেও আছোঁ আপোনাক লৈ যাম ভয় কৰিব নালাগে অকল প্লেন্সত থাকিলে নহ'ব পাহাৰতো বলক আৰু শুনক আমাৰ তাত কি নাই ক'বলৈ গ'লে কাৰ্বি আংলঙৰ পৰাতো মানে কি কয় এতিয়া চুগাৰ কেন খেতি ভাল হয় মন্ত্ৰী ডাঙৰীয়া আপুনি চুগাৰ মিল বহাবলৈ প্ৰচেষ্টা কৰক আৰু মানে তাত কৰক মাটিও আছে আৰু চুগাৰ কেনো ভাল গতিকে সেইটোও কৰক আৰু মন্ত্ৰী মহোদয় আপোনাকো এটেনশ্যন কৰিছোঁ আৰু ৰাইজক আমাৰ কাৰ্বি আংলঙত বিশেষকৈ কাজিৰঙা অঞ্চলে পাজৰে আনাৰস খেতি ইমান ভাল হয় আনাৰস খেতি ভাল হ'লে নহ'ব ডাঙৰ হ'লে নহ'ব টেষ্টি হ'ব লাগে সোৱাদ থাকিব লাগিব বোধকৈ আমাৰ মীনাৰ শইকীয়া ডাঙৰীয়াই গম পাইছে সেই তাৰ পৰা মানে উৎপাদন কৰিছে জুচ কাঞ্চ জুচ ওলাইছে সেই তাতো সেই ঠিক তেনেকুৱা ধৰণে যদি খেতিয়কসকলক অলপ ইনচেণ্টিভ যদি দি দিয়ে ছাবচিডি কিছু এটা যদি দি দিয়ে তেনেহ'লে খুব ভাল হ'ব আৰু তাত ইণ্ডাষ্ট্ৰি ঘূৰিবৰ কাৰণে চৰকাৰৰ পৰাও সেইটো সহায় কৰিব লাগে আৰু অথনি কৈছোঁ ধান কিনাৰ অসম চৰকাৰে আমাক চবকো কৈছে যে যদি FCI গোডাউন যদি নাই উঠি অহা ডেকা ল'ৰাবিলাকে গোডাউন বনাব পাৰে আৰু সেই গোডাউন যদি 10 কোটি যদি খৰচ হয় 50% চৰকাৰে ছাবচিডি দিম বুলি কৈছে আমাৰ মানে উঠি অহা ডেকা ল'ৰাবিলাকে সেইটো ভালদৰে আমি প্ৰচাৰ কৰিব পৰা নাই ময়ো পৰা নাই আৰু আপোনালোকেও পৰা নাই নহ'লে ৱাজিদ আলী চৌধুৰী এৰিয়াটো
সেইফালেতো ডেকা ল'ৰা বহুত আছে, খেতি কৰা মানুহ বহুত আছে। গতিকে এতিয়া গ'ডাউনো বনাওঁ, গ'ডাউন শ্বৰ্টেজ হোৱাৰ কাৰণে ধান কিনাটো মানে দিগদাৰ হৈছে। মোৰ সমষ্টিত বকুলীয়া সেইটো বহুতে কৈছে, একদম কিউ কৰিছে, মোৰ ধান কিনক, মোৰ ধান কিনক। সেইকাৰণে গ'ডাউন কম হোৱাৰ কাৰণে তেওঁলোকে FCI মানে কিনিবলৈ জানো। গতিকে এই ক্ষেত্ৰত গ'ডাউন কনষ্ট্ৰাকশ্যন কৰিবৰ কাৰণে চৰকাৰে আৰু এডভাৰটাইজো দিব লাগিব। কাণত থু সোমাকৈ আমাৰ ডেকা ল'ৰাবিলাকক আমি ক'ব লাগিব, তেতিয়াহে মানে আগবাঢ়ি আহিব আৰু ভালেই হ'ব। আৰু শুনক, আজি ট্ৰাই টু কনক্লুড। আজি আমাৰ কাৰ্বি আংলংটো, আজি অসমৰ ডেকা ল'ৰা ছোৱালীকো এতিয়া কৃষি প্ৰধান দেশ বুলি ক'লেতো যে ইয়াতে পঞ্জাৱত যদি ধান যদি ভোট উলিয়াব পাৰে, আমাৰ অসমত নোৱাৰে নেকি? তেওঁলোকৰ হাত দুখনে, তেওঁলোকৰো মানে কি কয় হাতেৰে দিব, হাতেৰে হাল বাব। আমি ইয়াত ডেকা ল'ৰা ছোৱালীবিলাকে আমি কৰিব নোৱাৰিম। আনকি আমাৰ ধান এনেকুৱা উৎপাদন ভাল কৰিব লাগিব, আমি বিদেশতো পঠাব লাগিব। ধন্যবাদ দিছোঁ অধ্যক্ষ। আপুনি যে কিছু এটা সময় যে দিছে তাৰ বাবে ধন্যবাদ দিছোঁ। লগতে মন্ত্ৰী মহোদয় যিটো প্ৰস্তাৱ হৈছে সম্পূৰ্ণ সমৰ্থন জনাইছোঁ। আৰু বিৰোধিতা যিটো কৰ্তন কৰিছে, গৌৰ বিৰোধিতা কৰি মোৰ সভাখনি সম্বন্ধ। ধন্যবাদ। মাননীয় সদস্য ইংলেণ্ড ডাঙৰীয়া, বিদ্যাশ্ৰী ইংলেণ্ড ডাঙৰীয়া, আপোনাৰ খেতি মাটি আছে নাই? আপোনাৰ খেতি মাটি আছে নাই? খেতি মাটি আছে ডাঙৰ ছাৰ। আপোনাৰ ল'ৰাটোকো খেতি কৰিব দিয়ক। সেইটোৱে এইবাৰ হাল বাই ফটো দি আপোনাক দেখুৱাই দিম। মাননীয় সদস্য আব্দুৰ ৰহিম আহমেদ, আপোনালোকৰ 7গৰাকী ব্যক্তি আছে, 40 মিনিটমান আছে, যদি 5 মিনিট হ'ব। মই 5 মিনিট চবেই ক'ব। মাননীয় উপাধ্যক্ষ মহোদয়, মই কটন প্ৰস্তাৱৰ সমৰ্থনত কেইটামান কথা, যিহেতু মোক 5 মিনিট সময় দিয়া হৈছে, মই কেইটামান কথা কৈয়ে শেষ কৰিম। কাৰণ আমি আটাইয়ে জানো যে বিশেষকৈ আমাৰ অসম কওক বা ভাৰতবৰ্ষ কওক, আমাৰ দেশখন কৃষি প্ৰধান দেশ। ভাৰতবৰ্ষৰ যিটো সময়ত প্ৰায় 50% মানুহ কৃষিৰ লগত জড়িত, আমি তাৰ পিছতো সম্পূৰ্ণৰূপে আমি কৃষিৰ ওপৰত আমি যিমানখিনি মানে আমাৰ কৃষি ক্ষেত্ৰত উন্নতি কৰিব লাগিছিল আমি কৰিব পৰা নাই। বা অসমৰ ক্ষেত্ৰত প্ৰায় 53% মানুহ প্ৰত্যক্ষ পৰোক্ষভাৱে আমি কৃষিৰ লগত জড়িত। আপুনি শুনিলে আচৰিত হ'ব যে ইংলেণ্ড আৰু আমেৰিকাত মাত্ৰ 3% মানুহ কৃষিৰ লগত জড়িত, কিন্তু তেওঁলোকৰ উৎপাদিত সামগ্ৰী উৎপাদন কৰাৰ পিছতো তেওঁলোকে ৰপ্তানি কৰিবলৈ সক্ষম হয়। ঠিক তেনেদৰে অসমত কেৱল আমি চাহ, মৰাপাট বা কপাহ এইখিনিহে আমি ৰপ্তানি কৰিবলৈ কিছু পৰিমাণে আমি সক্ষম হওঁ, ৰবৰ এনেকুৱা ধৰণৰ। গতিকে সেইকাৰণে কৈছোঁ যে আজি যি ধৰণে কথাখিনি কৈ থকা হৈছে, আমাৰ সেই পুৰণিকলীয়া আমি সেই পদ্ধতিৰে আজি যি কৃষিৰ উন্নতিৰ কথা আমি বাৰে বাৰে দোহাৰি আছোঁ, বাজেটত বিভিন্ন স্কিম আমি সেই ট্ৰেডিশ্যনেলি আমি ঘোষণা কৰি আছোঁ, এনেকুৱা পদ্ধতিৰে কৃষি ক্ষেত্ৰ আমি আগবঢ়াই ল'ব নোৱাৰিম মাননীয় উপাধ্যক্ষ ডাঙৰীয়া। গতিকে তাৰ কাৰণে কৃষি খণ্ডই কিছুমান সুদূৰ প্ৰসাৰী প্ৰচেষ্টা হাতত ল'ব লাগিব। আজি উন্নত বীজ কিছু কিছু ক্ষেত্ৰত দিয়া হয়, কিন্তু এপাচি হাতত এটা জলকীয়া সদৃশ। যিসকল কৃষকে বহু বিঘা আজি খেতি বাতি তেওঁলোকে কৰে, তেওঁলোকক আইডেণ্টিফাই কৰি তেওঁলোকৰ যদি আৰ্থিক অনাটনত ভুগিছে, আজি বৰ দুখৰ বিষয়, যেতিয়া লোন দিয়াৰ কথা কোৱা হয় কৃষি ক্ষেত্ৰত, তেতিয়া বেংকবোৰে কি কৰে, যিবিলাক এৰিয়াত খুব ভাল কৃষি উৎপাদন হয় সেই এৰিয়াবিলাকক ৰেড জোন ঘোষণা কৰি সেই এৰিয়াবিলাকত বেংকৰ লোন দিয়াৰ পৰা তেওঁলোকক বঞ্চিত কৰে। গতিকে এই ক্ষেত্ৰত মন্ত্ৰী ডাঙৰীয়াই বা আমাৰ কৃষি বিভাগে যদি গুৰুত্ব নিদিয়ে, তেনেহ'লে কৃষিখণ্ডক আমি আগবঢ়াই আনিব নোৱাৰোঁ। আজি সঁচা অৰ্থত বজাৰ সৃষ্টি কৰিব লাগিব। আজি মধ্যভোগীৰ যি দপদপনি, শাক পাচলিৰ পৰা বিভিন্ন সামগ্ৰী উৎপাদন কৰে, তেওঁলোকে আজি সঁচা দাম নোপোৱাৰ কাৰণে, আজি মূল্য নোপোৱাৰ কাৰণে তেওঁলোকে কৃষিৰ প্ৰতি বিমুখ হয়। গতিকে সেইকাৰণে কৈছোঁ, আজি অলপ আগতে মাননীয় সদস্য এজনে কৈছে যে আজি শিক্ষিত যুৱক যুৱতী কৃষি খণ্ডলৈ তেওঁলোকে আগবাঢ়ি আহিব লাগে। কৃষি খণ্ড তেতিয়া আগবাঢ়িব যেতিয়া চৰকাৰে আমাৰ শিক্ষিত
যুৱক যুৱতীক আজি চৰকাৰীভাৱে বিভিন্ন পদ্ধতিৰে তেওঁলোকক কৃষি কাৰ্যত নিয়োজিত কৰাৰ কাৰণে আকৰ্ষিত কৰিব বা তেনেকুৱা স্কিম ঘোষণা কৰিব। আজি মাননীয় উপাধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মই ক'ব খুজিছোঁ, আজি কিছু কিছু ক্ষেত্ৰত পাৱাৰ টিলাৰ যোগান ধৰা হয়, পাৱাৰ পাম্প যোগান ধৰা হয়, কিন্তু বৰ পৰিতাপৰ বিষয়। মই কৈছোঁ এপাচি শাকত এটা জলকীয়া সদৃশ এটা জিলাত কেইখনমান ট্ৰেক্টৰ, কেইখনমান পাৱাৰ টিলাৰ এনেকৈ যোগান ধৰে আৰু ছাবচিডি 30%। আৰু সেই মূল্য বজাৰত যদি এটা ভাল কোম্পানী ট্ৰেক্টৰ বা পাৱাৰ টিলাৰ কিনিব যায়, দেখিব যে সেই ট্ৰেক্টৰ আৰু ছাবচিডিৰ মূল্য প্ৰায় সমান। গতিকে মই ছাৰ মোৰ নিজৰ সমষ্টিৰ অভিজ্ঞতা মই আপোনাক দোহাৰিছোঁ। আমি যেতিয়া পাৱাৰ টিলাৰ পাৱাৰ পাম্প কিনাৰ কাৰণে বা ছাবচিডি লোৱাৰ কাৰণে কৃষকক আহ্বান জনাওঁ, তেনেকুৱা পাৱাৰ পাম্প পাৱাৰ টিলাৰ কৃষকসকলে লোৱাৰ কাৰণে তেওঁলোকে আগবাঢ়ি নাহে। গতিকে সেইকাৰণে কৈছোঁ যে কৃষি খণ্ডত উন্নতি সাধিবলৈ হ'লে আমি শিক্ষিত যুৱক যুৱতীক আধুনিক পদ্ধতিত কৃষি ক্ষেত্ৰখন কেনেকৈ আগবঢ়াই নিব পাৰোঁ তাৰ কাৰণে প্ৰয়োজনীয় ফ্ৰী ট্ৰেক্টৰ, ফ্ৰী পাৱাৰ টিলাৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে, ফ্ৰী ইলেক্ট্ৰিচিটি দিয়াৰ ব্যৱস্থা কৰিব লাগে। আজি কম মূল্যত সুলভ মূল্যত ডিজেল দিয়াৰ ব্যৱস্থা কৰিব লাগে। আজি যাতায়াতৰ উন্নয়ন কৰিব লাগিব। আজি ফুড প্ৰচেছিঙৰ কাৰণে আজি কৃষি বিভাগে উদ্যোগ ল'ব লাগিব। তেওঁলোকে ভাল বজাৰ সৃষ্টি কৰি ফুড প্ৰচেছিঙে হওক, আজি উদাহৰণস্বৰূপে আজি অসমৰ ভিতৰত আটাইতকৈ বেছি আলু আমাৰ বৰপেটা জিলাত উৎপাদন হয়, কিন্তু আজি আমি বিভিন্ন আজি হলদিৰাম, বিকাজী এনেকুৱা উদ্যোগৰ লগত যদি যোগাযোগ কৰি চিপছ আদি এইবিলাক উৎপাদন কৰাৰ কথা যদি আমি চিন্তা কৰিব পাৰোঁ, আমি ভাবোঁ যে কৃষকসকল আৰু অধিক আগ্ৰহী হ'ব। ঠিক তেনেকৈ দুগ্ধ ছাৰ উৎপাদনৰ ক্ষেত্ৰত আমাৰ বৰপেটা জিলাত বহুত আগবাঢ়ি আছে। গতিকে যদি গাখীৰৰ পৰা আমি চীজ, বাটাৰ এইবিলাক কেনেকৈ উৎপাদন কৰিব পাৰোঁ, আজি যদি কৃষি বিভাগে এইবিলাক যদি আমাৰ উদ্যোগ বিভাগৰ লগত বা ফুড প্ৰচেছিঙৰ লগত যদি আলোচনা কৰি এটা ভাল বজাৰ সৃষ্টি কৰিব পাৰে, মই ভাবোঁ আমাৰ শিক্ষিত যুৱক যুৱতী আজি কৃষি ক্ষেত্ৰত আগবাঢ়ি আহিব। আৰু তেতিয়াহ'লে আমাৰ যিহেতু দেশখন কৃষি প্ৰধান অঞ্চল, গতিকে আমাৰ অৰ্থনীতিৰ বেছিকখিনি যিহেতু আমি কৃষিৰ ওপৰত নিৰ্ভৰশীল, গতিকে যেতিয়া আমি কৃষি খণ্ডক আগবঢ়াই নিব পাৰিম আৰু এই ক্ষেত্ৰত আমি যেতিয়া লাখ লাখ নিবনুৱা কৰ্মসংস্থাপন কেতিয়াও দিব নোৱাৰোঁ। ভাৰতবৰ্ষৰ বেছি সংখ্যক উন্নত ৰাজ্যই আজি ছাৰ তেওঁলোকে প্ৰচলিত কৃষি কাৰ্য এৰি তেওঁলোকে উদ্যোগ আৰু বিভিন্ন চাকৰিমুখী তেওঁলোকে ব্যৱস্থাৰ পিনে গতি কৰিছে, কিন্তু সেই ক্ষেত্ৰত অসম আমি পিছ পৰি আছোঁ আৰু অসমত ইমান স্কোপো নাই উপাধ্যক্ষ মহোদয়। সেইকাৰণে কৈছোঁ আমি যিহেতু কৃষিৰ ওপৰতেই আমাৰ অৰ্থনীতিৰ বেছিখিনি নিৰ্ভৰ কৰিব লাগিব, গতিকে এই ক্ষেত্ৰত আমি কৃষি বিভাগক আপোনাৰ জৰিয়তে ক'ব খুজিছোঁ আমি এনে কিছুমান আঁচনি ল'ব লাগে। মই বিভিন্ন আঁচনিৰ কথা ইয়াতে উল্লেখিয়াব পাৰোঁ, কিন্তু মোৰ সময় নাই, গতিকে লাগিলে মই লিখিত মন্ত্ৰী ডাঙৰীয়াক পিছত মই দি দিম। গতিকে সেইকাৰণে সঁচা অৰ্থত আমি কিছু ভাল ভাল আঁচনি লৈ কৃষি ক্ষেত্ৰখনক আগবঢ়াই আনি আমি অসমৰ অৰ্থনীতিৰ ভঁৰাল কেনেকৈ টনকিয়াল কৰিব পাৰোঁ তাৰ ব্যৱস্থা কৰাৰ কাৰণে মই আপোনাৰ জৰিয়তে মই প্ৰস্তাৱ ৰাখিছোঁ। আৰু গৰু খুঁটি প্ৰকল্পৰ কথা আমাৰ আগৰ সন্মানীয় সদস্যজনে উনুকিয়াইছে। আজি মই এটা কথা ক'ব খুজিছোঁ, আজি গৰু খুঁটি প্ৰকল্পৰ নামত যিমান টকা দিয়া হৈছে চৰকাৰৰ পৰা তাৰ এটা কিঞ্চিত পৰিমাণৰ টকা বিভিন্ন চনপৰা আজি অঞ্চলত যিখিনি খেতি বাতি কৰা নহয় বা বিভিন্ন আমাৰ নদী কাষৰীয়া অঞ্চলত তাৰ এটা কিঞ্চিত পৰিমাণৰ টকা আপোনালোকে ইনভেষ্ট কৰি চাওক, চাব অসমত নতুনকৈ এটা সেউজ বিপ্লৱৰ সৃষ্টি হ'ব আৰু অসমৰ অৰ্থনীতিৰ ভঁৰাল টনকিয়াল হ'ব মাননীয় উপাধ্যক্ষ মহোদয়। গতিকে এইখিনি কথা কৈ মই মোৰ বক্তব্য শেষ কৰিছোঁ। ধন্যবাদ। ধন্যবাদ। মাননীয় সদস্য মৃণাল শইকীয়া। মাননীয় অধ্যক্ষ মহোদয়, আজি কৃষি বিভাগত বিৰোধীয়ে যি কৰ্তন প্ৰস্তাৱ আনিছে তাৰ বিৰোধিতা কৰি মই মোৰ বক্তব্য ৰাখিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ অসমৰ জিঅ'গ্ৰাফিকেল এৰিয়া হৈছে মুঠ মাটি হৈছে 7.88 মিলিয়ন হেক্টৰছ আৰু তাৰে 4.04 মিলিয়ন হেক্টৰছ ক্ৰপ এৰিয়া, মানে কৃষিৰ কাৰণে উপযোগী লেণ্ড হয়। অৰ্থাৎ আমাৰ আধাতকৈ বেছি মাটি আমাৰ কৃষি উপযোগী। কিন্তু
কৃষি ক্ষেত্ৰত যি ধৰণে আমাৰ অসম আগবাঢ়িব লাগিছিল আগবঢ়া নাছিল ইমান দিনে বা কোনো চেষ্টাও কৰা নাছিলে অথচ অসমৰ অৰ্থনীতি কৃষিৰ দ্বাৰা ৰূপায়িত হয় যেহেতু আমাৰ বেছি সংখ্যক মানুহেই বহুতে কয় 70% কোনোবাই কয় 80% বা ধৰি ল'লো 80% মানুহ আমাৰ গাঁৱত থাকে 80% মানুহ আমাৰ পপুলেশ্যনৰ আৰু গাঁৱত বসবাস কৰা মানে খেতিৰ লগত জড়িত হৈ থাকে এতিয়া আমাৰ চৰকাৰে এই খেতিৰ প্ৰতি আমাৰ বহু কথা বহু সময়ত মই উত্থাপন কৰিছোঁ যে খেতিৰ প্ৰতি আমাৰ যুৱক যুৱতীসকলো আকৃষ্ট নহয় খেতিৰ পৰা যিসকল খেতিৰ লগত জড়িত হৈ আছিল সেই সকলো লাহে লাহে আঁতৰি আহিছে যে আমি লাহে লাহে খেতিৰ প্ৰতি আমাৰ ডেকা চামক যুৱ চামক বা আমি নিজেও আকৃষ্ট হ'বলৈ সকলোকে চেষ্টা কৰি আছোঁ আমাৰ ধান খেতি বেছি হয় আৰু এই ধান খেতি যে ধানৰ দাম কম হোৱাৰ কাৰণে আচলতে লাহে লাহে ধান খেতিৰ পৰা মানুহে আঁতৰি আহিছিলে বহুত পথাৰ এনে পৰি আছিলে আজি মই বিৰোধী কিছুমান কথা শুনিলে আচৰিত হওঁ যে ধানৰ কুইণ্টেল আমাৰ 1940 টকা কৰিছে যে ক্ৰয় কৰিব FCI সেই কথাটোত বিৰোধী আনন্দ নাপায় বিৰোধী আনন্দ পায় ক'ত যে 10 লাখ মেট্ৰিক টন নিকিনিলে কিনিব নোৱাৰিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে এইটো কোৱা নাছিল যে 10 লাখ আমি জবৰদস্তি কৰি হ'লেও খেতিয়কৰ ভঁৰালৰ পৰা ডকাইত কৰি হ'লেও আমি কিনিম কৈছিল যে প্ৰয়োজন হ'লে ইমানেই ধান কিনিম 10 লাখ মেট্ৰিক টনো কিনিবলৈ FCI সাজু আছে সেইকাৰণে বিৰোধীয়ে এতিয়া এই যে আমি দাম ইমান দাম যে দিছোঁ সেইটো কথা কেতিয়াও উল্লেখ নকৰে কেৱল 10 লাখত লাগি থাকে 10 লাখ ক'ত এইটো কিনা বেচাৰ খেল কোনোবা কিনিবলৈ বিকিবলৈ আগবাঢ়ি আহিব লাগিব বা সিমান ধান তেওঁলোকৰ খেতিয়কসকলৰ উৎপাদন হ'ব লাগিব মই এটা উদাহৰণ দিওঁ কোনোবাই গ'লে সুধি আহিবকে পাৰে মোৰ এজন বন্ধু খেতিয়ক যোগেন গগৈ মেৰাপানী অঞ্চলৰ আমাৰ গমাৰিত ঘৰ আমাৰ অখিল গগৈ ডাঙৰে চিনিও পাব পাৰে আগতে মেৰাপানীৰ ফালে তেখেত বহুত গৈ থাকে তেখেতৰ দুটা ধানৰ ভঁৰাল আছে কিন্তু যোৱাবাৰ তেখেতে সম্পূৰ্ণ খেতি কৰা নাই মই প্ৰায় গৈ থাকোঁ মই তেওঁক ক'লোঁ যে কেলৈ এইবাৰ পূৰা খেতি নকৰিলে বোলে যোৱাবাৰৰ ধানৰে মোৰ ভঁৰালটো ফুল হৈ আছে আকৌ এইবাৰ গোটেইখিনি ফুল কৰি মই ধানখিনি বিকা নাই কেলৈ বোলে দাম নাই 800 টকা 900 টকাত বিকিলে মোৰ মূলধনো নাই কিন্তু পথাৰখিনি এনেই পৰি থাকিলেও বেয়া লাগে সেইকাৰণে খেতি কৰিছোঁ তো যোৱাবাৰ আধা খেতি কৰিলে আৰু এইবাৰ যেতিয়া আমাৰ ইয়াত এটা সিদ্ধান্ত হ'ল মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক যেতিয়া জনালে যে এইবাৰ FCI 1940 টকাকৈ ধান ক্ৰয় কৰিব সেই বন্ধুজনে মোক কিন্তু আগতেও কৈ থাকে যে চৰকাৰে এনেকুৱা এটা ব্যৱস্থা ল'ব লাগে যে ধান কিনা উচিত মূল্যত কিনা তেতিয়া আমাৰ বহুতে খেতি কৰিব খবৰটো পায়েই মই সেই খবৰ নাপাব বুলি এই যোগেন গগৈ ডাঙৰীয়াক মই ফোন কৰি জনালোঁ যে এনেকুৱা এটা সিদ্ধান্ত হ'ল খুব ফূৰ্তি পালে অলপ দিনৰ আগতে খবৰ কৰিলোঁ যে তোৰ 2টা ভঁৰাল শেষ হ'ল নাই ধান সি পুৰা বহুত আনন্দত আছে যে মই 2টা ধানৰ ভঁৰাল বিকি শেষ কৰিলোঁ আৰু বহুত পইচা পালোঁ যিটো আচলতে পালে ডাবল পইচা পালোঁ আৰু এইবাৰ সম্পূৰ্ণ ধান খেতি কৰিম প্ৰয়োজন হ'লে মাটি কিনিম মই তই পাৰ্টি খাবলৈ আহিবি এইটো বাস্তৱিক কথা কোনোবাই গৈ সুধিবগৈ পাৰে সেইকাৰণে কোনোবাই যদি কয় মই এইটো সুধিছোঁ যে কিবা কিনা বিকাত কিবা অসুবিধা আছে নেকি চৰকাৰ মানে অসুবিধা যিটো সন্মুখীন বোলে একো অসুবিধা নাই ধান বিকিলোঁ কেইদিনমানৰ ভিতৰত আমাৰ একাউণ্টত পইচা সোমালে তেনে কিমান এটা খেতিয়কসকলে তেনেকুৱা কিমান খেতিয়ক উৎসাহিত হৈছে কিমানে ধান খেতিলৈ এতিয়া ঘূৰি যাব নহ'লে ধানৰ পথাৰবিলাক মানুহে এৰি দিয়া এটা অৱস্থালৈ সৃষ্টি হৈছিলগৈ আমাৰ গৰুখুটিত বহুতে ক'ব খোজে যে বহুত তাত টকা খৰচ হৈছে এষ্টাব্লিছমেণ্ট খৰচ থাকে কিবা এটা প্ৰজেক্ট যেতিয়া আৰম্ভ কৰা হয় কিন্তু আমাৰ আয় আহিবলৈ আৰম্ভ কৰিছে আমি বহুতো ক্ৰিয়াশীল চক্ৰক বিৰোধিতা কৰি আমি তাত কাম আৰম্ভ কৰিছিলোঁ মাননীয় পদ্ম হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত কিন্তু তাৰ পৰা কোনেও ভবা নাছিল যে 1 বছৰৰ ভিতৰত তাৰ পৰা আমাৰ ৰেভিনিউ আৰ্নিং হ'ব কিন্তু হ'বলৈ আৰম্ভ কৰিছে আৰু তেনেকুৱা আমি কেতিয়াও অসমৰ ভূমি বহুত ভূমি থাকিব পাৰে এজন বিধায়কে কৈছে যে অসমত ইমান ভূমিৰ আকাল নাই আমাৰ বহুত ভূমি থাকিব পাৰে বহুত চৰকাৰী ভূমি থাকিব পাৰে কিন্তু কাৰো কাৰণে এখন অসমৰ মাটি ভূমি চৰণীয়া পথাৰ হ'ব নোৱাৰে যে যিকোনো মানুহে আহি পেলাই তাত গৰাখহনীয়াৰ মানুহ বুলি আহি তাত এনক্ৰচমেণ্ট কৰিব আমি কেতিয়া হ'বলৈ সেইটো নিদিওঁ আমাৰ যুৱক যুৱতীয়ে তাত খেতি কৰিব আমি প্ৰয়োজন হ'লে আৰু আমি উচ্ছেদ কাৰ্য গোটেই অসমত চলাই যাম মাননীয় অধ্যক্ষ মহোদয় কিন্তু
খেতিৰ ক্ষেত্ৰত আমি এতিয়াও বহু কৰিবলগীয়া আছে। আমাৰ স্মুথ ফাংচনিং এই ক্ষেত্ৰত আমি বহুখিনি কৰিবলগীয়া আছে। আৰু প্ৰত্যেক জিলাই জিলাই মই যে ছাৰ্ভে কৰি এখন প্ৰকৃত কৃষকৰ লিষ্ট এখন প্ৰস্তুত হ'ব লাগে। কিয়নো আমি চাওঁ যে যিখিনি বস্তু যায় ইয়াৰ পৰা, যিখিনি সুবিধা অসম চৰকাৰ ভাৰত চৰকাৰে দিছে, সকলো যদি প্ৰকৃত খেতিয়কে পায় তেনেহ'লে আমাৰ অৰ্থনীতিত আমূল পৰিৱৰ্তন হ'ব। কিন্তু কাৰ্যালয়বিলাকত কি হয় নাজানো, কোনো কোনো ক্ষেত্ৰত দেখা যায় যে প্ৰকৃত খেতিয়কে সুবিধা নাপায়, ভুৱা খেতিয়কে পায়। যি স্প্ৰে মেচিন পায় প্ৰত্যেক বছৰে পায়, যি নাপায় এবাৰো নাপায়। আৰু এটা কথা চাবলৈ যে প্ৰকৃত খেতিয়কসকলে অফিচলৈ তাঁত বাতি কৰাৰ মানসিকতা নাথাকে, সময় নাথাকে, তেওঁলোকে খেতিৰ লগত সদায় জড়িত হৈ থাকে। কিন্তু কিছুমান ভুৱা খেতিৰ নামত খেতিয়ক থাকে, তেওঁলোকে অফিচৰ লগত তাঁত বাতি কৰি অফিচাৰ বিষয়া কৰ্মচাৰী সকলোৰে লগত এটা সম্বন্ধ থাকে। সেইকাৰণে যিকোনো বস্তু আহিলে তেওঁলোকে প্ৰথম খবৰটো পায়। এতিয়াও বিঘা বিঘা খেতি কৰি থকা মানুহে এতিয়াও বহুতে আজিলৈকে এটা স্প্ৰে মেচিনো পোৱা নাই। আৰু খেতি নথকা মানুহে বহুতে বছৰি বছৰি স্প্ৰে মেচিন পাই আছে, যিটো তেওঁ গৈ পেলাই আকৌ কাৰোবাক বিকেগে। সেইকাৰণে এইখিনি আশা দূৰ কৰিবলৈ হয় যে এটা বহুত ডাঙৰ অপাৰেশ্যন আমাৰ মাননীয় কৃষিমন্ত্ৰী ডাঙৰে কৰিব লাগিব, যে প্ৰকৃত খেতিয়কৰ লিষ্ট এখন থাকিব লাগিব প্ৰত্যেক জিলাৰ অফিচত এডিঅ'ৰ লগত। আৰু কিবা যদি সা সুবিধা আহে প্ৰথম তেওঁলোকক অফিচৰ পৰাই জনাব লাগিব। এজন খেতিয়কে কেতিয়াও সদায় গৈ পেলাই আজি কিবা খবৰ কৰিলগৈ স্প্ৰে মেচিন এটা আহিছেনে, পাছৰ দিনা গৈ খবৰ কৰিলে আহিছেনে, বোলে আহিছে, দুদিন পাছত আহিবা, তেওঁ খেতি কৰিব নে সুবিধা বিচাৰি এগ্ৰিকালচাৰ কৃষি বিষয়াসকলৰ লগত আহনি জানি কৰি থাকিব। সেইকাৰণে এই বিষয়ত মই ভাবোঁ যে অনতিপলমে ইয়াৰ এটা সিদ্ধান্ত হ'ব লাগে, তাক এটা পৰিকল্পনা এটা কৰিব লাগে। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ কৃষি ক্ষেত্ৰখনত এটা ডাঙৰ সমস্যা দেখা দিছে। আমি বানপানীৰ কথা কওঁ, বানপানী আহে যায়, বানপানীয়ে মাটি পলসুৱাও কৰি থৈ যায়। ড্ৰত এৰিয়াও আছে, আমি য'ত ইৰিগেশ্যন দি পেলাই আমি সেই সমস্যা সমাধান কৰিব পাৰোঁ। কিন্তু বান্দৰৰ সমস্যা বহুতে ক'লে হাঁহে, কিন্তু বান্দৰৰ সমস্যা এতিয়াও মোৰ সমষ্টিতে 1000 বিঘা মাটি অন্ততঃ মানুহে এৰি দিছে। কেলে? বান্দৰৰ কাৰণে খেতি কৰিব নোৱাৰে, জলকীয়া গছ এজোপা ৰুব নোৱাৰে, অমিতাৰ গছ এজোপা ৰুব নোৱাৰে। আৰু এই বান্দৰৰ জনসংখ্যা বৃদ্ধিৰ হাৰটো ইমান বেছি যে এই গতিত গৈ থাকিলে কিন্তু অসমত দুৰ্ভিক্ষ হ'ব। সকলোৱে এইটো গুৰুত্ব সহকাৰে ল'ব যে অসমত দুৰ্ভিক্ষ হ'বগৈ যদি বান্দৰৰ সমস্যাটো সমাধান নহয়। বহুতে ক'ব খোজে প্ৰকৃতিপ্ৰেমীসকলেও যে বান্দৰখিনি ধৰি নি জংঘলত এৰি থৈ বোলে, কিন্তু এই বান্দৰখিনি জংঘলী বান্দৰ নহয়। এহেঁতৰ 4 পুৰুষ 5 পুৰুষ আমাৰ মানুহৰ মাজত জন্ম হৈছে। এহেঁতি এতিয়া ৱাইল্ড এনিমেল হৈ থকা নাই, এতিয়া ডমেষ্টিক এনিমেল হৈছে। এহেঁতি গছে বনে হাবিত নিজৰ খাদ্য যোগাৰ কৰিব নোৱাৰে, হাবিত ঘূৰি ঘূৰি এওঁলোকক ৰেডিমেড খাদ্যৰ প্ৰয়োজন হৈ আছে। জানি আপোনালোকে আচৰিত হ'ব বহুতে যে বান্দৰে নিৰামিষ ভোজীৰ পৰা আমিষ ভোজী হ'বলৈ আৰম্ভ কৰিছে। মই নিজে বান্দৰে পাৰ খোৱা দেখিছোঁ, সৰু চৰাই খোৱা দেখিছোঁ। ই কিন্তু এটা ভাল সংকেত নহয়, এটা অশনি সংকেত। এই বান্দৰৰ যদি কিবা ব্যৱস্থা কৰিব পৰা নাযায় তেনেহ'লে এটা ডাঙৰ সমস্যা, এটা দুৰ্ভিক্ষৰ সৃষ্টি হ'বগৈ। আমি প্ৰথমতে সিদ্ধান্ত কৰিব লাগে যে প্ৰথম অধিকাৰটো কাৰ, মানুহৰ নে বান্দৰৰ? যদি ভাবোঁ যে বান্দৰৰ সমানে অধিকাৰ আছে তেনেহ'লে তেনেকৈ বাঢ়িবলৈ দিব লাগিব। ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট, যোন থাকে বুলি ইয়াত। যদি হাতীৰ লগতো সংঘাত আছে, বান্দৰৰ লগতো সংঘাত, এইটো আচলতে জীয়াই থকাৰ এটা প্ৰতিযোগিতা বুলিহে কওঁ, যে জীয়াই থকাৰ এটা প্ৰতিযোগিতা। সেইকাৰণে আমি প্ৰথমতে সিদ্ধান্ত কৰিব লাগে যে এই পৃথিৱীখনত আটাইতকৈ জীয়াই থকাৰ অধিকাৰ কাৰ বেছি। যদি সিদ্ধান্ত লয় যে সকলোৰে সমানে অধিকাৰ আছে, হাতীৰ সমান, বান্দৰৰ সমান, মানুহৰ সমান, তেতিয়া কৰিবলগীয়া একো নাই। যদি ভবা হয় যে মানুহৰ বেছি আমাৰ অধিকাৰ আছে তেনেহ'লে কিন্তু এই বিষয়ত কিবা এটা কৰিব লাগিব। আজি অষ্ট্ৰেলিয়াত কাংগাৰুৱে বহুত খেতিপথাৰ নষ্ট কৰে। 15-20 বছৰৰ আগতে বহুত অনিষ্ট কৰিছিল। আৰু অষ্ট্ৰেলিয়াত কাংগাৰুৰ নিধনৰ কিন্তু অৰ্ডাৰ আছে। প্ৰয়োজনত কাংগাৰুক হত্যা কৰি পেলাই সেই কৃষিভূমিবিলাক ৰক্ষণাবেক্ষণ দিয়া হয়। সেইকাৰণে ভাবোঁ যে বান্দৰৰ ওপৰতো কিন্তু এটা আলোচনা, সুস্থিৰ আলোচনা অতি প্ৰয়োজন হৈছে, নহ'লে এই এটা দুৰ্ভিক্ষ পীড়িত অঞ্চললৈ অসমক এদিন লৈ যাব। বহু গাঁও এতিয়া তেনেকুৱা হৈছে দুৰ্ভিক্ষ, একো নাপায়, তাত জলকীয়া এটা নাপায়,
ঘৰৰ ভিতৰত প্ৰেছাৰ কুকাৰ লৈ যায়, কেঁচুৱা দাঙি লৈ যাব খোজে, কেতিয়াবা মাইকী মানুহ দেখিলে খেদি আহে ধৰিবলৈ। এই সমস্যাবিলাক কিন্তু আমি এতিয়াৰ পৰাই এইটো কেৱল হাঁহি পেলাই উৰাই নিদি পেলাই এতিয়াৰ পৰা ভাল ধৰণে চিন্তা চৰ্চা কৰি আমি উচিত ব্যৱস্থা। বান্দৰৰ ব্যৱস্থাটো এগ্ৰিকালচাৰ মিনিষ্টাৰ ল'ব নে ফৰেষ্ট মিনিষ্টাৰ? সকলোৱে মিলি কৰিব লাগিব। এইটোৱে ফৰেষ্ট মিনিষ্টাৰক ধ্যান দিব। এই বিষয়ত প্ৰশ্ন উত্থাপন হয়, ফৰেষ্ট মিনিষ্টাৰে কি কৰিব? এইটো কোনেও সমাধান কৰিব পৰা বিষয় নহয়। এইটো সকলোৱে বহি ভাল ধৰণে আলোচনা কৰি সমাধান কৰিব পৰা বিষয়। সেইকাৰণে এইখিনিকে ক'লোঁ। ইয়াকে কৈ মই বিৰোধী কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি মোৰ বক্তব্য সামৰণি মাৰিলোঁ। ধন্যবাদ। থেংক ইউ। মাননীয় সদস্য নিজামুদ্দিন চৌধুৰী, আপোনালোকে যদি 3-4 মিনিটকৈ কয় তেতিয়াহ'লে সকলো সদস্যই ক'ব পাব। মাননীয় উপাধ্যক্ষ মহোদয়, আপনারে আমি ধন্যবাদ দেই যে আমাকে এই পবিত্র সদন কিছু বলার সুযোগ দেওয়ার জন্য। মাননীয় অধ্যক্ষ মহোদয়, কৃষি বিভাগ হচ্ছে অত্যন্ত গুরুত্বপূর্ণ একটা বিভাগ। গ্রামের প্রত্যেক সব মানুষের কৃষিকাজের সঙ্গে জড়িত, কিন্তু পর্যাপ্ত সরকারি সুযোগ সুবিধা না থাকার কারণে কৃষকরা অনেক ক্ষেত্রে বঞ্চিত। অধ্যক্ষ মহোদয়, আমি আমার হাইলাকান্দি জেলার কৃষি বিভাগ এবং কৃষকদের কিছু সমস্যা সমাধান করার জন্য আপনার মাধ্যমে সরকারের দৃষ্টি আকর্ষণ করছি। উপাধ্যক্ষ মহোদয়, আমাদের বরাকের কৃষকদের প্রথম উৎপাদন হলো গরিব ধনী প্রত্যেক মানুষ জড়িত এই সুপারি ক্ষেতের জন্য, ক্ষেতের সঙ্গে জড়িত। কিন্তু আজকে দেখা যাচ্ছে যে এই বছরে আমাদের বরাকের যেগুলা সুপারি খেতি করা কৃষক, অনেক কৃষকরা আছে যে সত্যি করে বলছি যে আমার ঘরের নিজের ঘরের পাশে একটা সুপারির গুদাম আছে। সেই গুদামে অনেক লোকাল সুপারি প্রশাসন বন্দি করে রেখেছে, কিন্তু সেই সুপারিগুলা আমার সমষ্টির অনেক গরিব মানুষের বিক্রি করা সুপারি। যে সুপারি গোডাউনের মালিক আগে কি করেছে সেটা আমি বলতে পারবো না, কিন্তু যেই দিন এই গোডাউনের সুপারিটা কিনেছে সত্যি আমিও সামনে ছিলাম। আমাকে নিজে বলেছে, দাদা সুপারি কিনে রাখছি, আপনি খেয়াল করবেন। কোনো মানুষে 1 টন দিয়েছে, কোনো মানুষে 5 কুইন্টাল 2 কুইন্টাল এইরকম ছোট ছোট ব্যবসায়ী এনে দিয়েছে। কিন্তু আজকে অনেক ফ্যামিলির মা বাবারা উনাদের ছেলে মেয়ে বিয়ে দিবেন এইরকম মনের আশা আকাঙ্ক্ষা নিয়ে সেই সুপারিগুলা বিক্রি করেছিল, কিন্তু সেইগুলা গুদামে আজকে বন্দি আছে। আমি আপনার মাধ্যমে বিভাগীয় মন্ত্রী মহোদয়কে বলতে চাই যাতে সেই সুপারিগুলা নষ্ট না হওয়ার আগে বিক্রি করার সুযোগ দেওয়া হয়, বা দান কৃষকদেরকে যেই রকম ফার্মার্সদের দান বিক্রি করার সুযোগ দেওয়া হয়েছে, সেই রকম বরাকে সুপারি যারা কৃষি করে উনাদেরকে যাতে সেই রকম সুপারি বিক্রি করার কোনো সুযোগ সুবিধা করে দেওয়ার জন্য আমি আপনার মাধ্যমে অনুরোধ করছি। অধ্যক্ষ মহোদয়, আমার হাইলাকান্দিতে
যে বিভাগীয় কৃষি বিভাগে যে স্টাফ যদি আমি বলি সেইখানে দেখা গেছে যারা ফিল্ড ভিজিট করে 65 জন থাকার কথা সেইখানে মাত্র 6 জন আছে। যারা এডিও যেইখানে 7 জন সেইখানে 3 জন আছে। অধ্যক্ষ মহোদয় আমার বাংলা ভাষায় একটা কথা কয়, মূল চড়াতে পানি না থাকলে পেউয়া চড়া বাঁধতে কোনো লাভ নাই। এই বিভাগে যদি অফিসাররা না থাকে, কর্মচারী না থাকে, এই বিভাগ কিরকম আগে যাবে বলেন? কে দেখবে, কে ভিজিট করবে? সেটা হলো মূল কথা। বা যেগুলা স্টাফ আছে, অনেক স্টাফ আছে স্যালারি হাইলাকান্দি ডিস্ট্রিক্ট থেকে নিয়ে কিন্তু আদার ডিস্ট্রিক্টে চাকরি করে, সেই স্টাফগুলো আমার হাইলাকান্দি ডিস্ট্রিক্টে রিটার্ন নিয়ে আসার জন্য আমি মন্ত্রী মহোদয়কে অনুরোধ করছি। আরো যেগুলা বীজ সংগ্রহ করা হয় সেইগুলা নির্ধারিত সময়ে না পৌঁছানোর কারণে আমাদের কৃষকরা যে এইগুলা যেই সময় সরকার থেকে দেওয়া হয় সেই সময় অলরেডি আমাদের খেতি শেষ হয়ে যায়, তারপরে পৌঁছানো হয়, কিন্তু সেই বীজগুলো আমাদের কাজে লাগে না। তাই মন্ত্রী মহোদয়কে আমি অনুরোধ করব যে সেইগুলা নির্ধারিত সময় পৌঁছানোর জন্য এ বলেই আমার বক্তব্য শেষ করলাম। ধন্যবাদ। ধন্যবাদ। মাননীয় সদস্য রমেন্দ্র নারায়ণ কলিতা। রমেন্দ্র নারায়ণ কলিতা। মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি মই কৃষি বিভাগৰ ওপৰত কিছু কথা ক'ব বিচাৰিছোঁ। আমি সকলোৱে জানো যে ভাৰতবৰ্ষ এখন কৃষি প্ৰধান দেশ আৰু আমাৰ ৰাজ্যখনো এখন কৃষি প্ৰধান ৰাজ্য। আৰু বিশেষভাৱে এই কৃষিৰ লগত অসমৰ প্ৰায় 70% মানুহে জড়িত হৈ আছে। গতিকে অসমৰ অৰ্থনৈতিক বুনিয়াদটো যদি শক্তিশালী কৰিব লাগে তেনেহ'লে আমি কৃষিৰ ওপৰত নিশ্চয় যথেষ্টখিনি নিৰ্ভৰ কৰিব লাগিব। আৰু সেইকাৰণেই আজি বিশেষভাৱে আমাৰ মিত্ৰজোঁটৰ চৰকাৰে কৃষিৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰি বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ভাৰতবৰ্ষ স্বাধীন হ'বৰ আজি প্ৰায় ৭৪ বছৰেই হ'ব। এতিয়া এই ৭৪ বছৰৰ ভিতৰত আমি দেখিছোঁ যে আজি প্ৰায় ৬৯ বছৰলৈকে আজি কৃষিৰ ক্ষেত্ৰত যি ধৰণে আঁচনি গ্ৰহণ কৰিব লাগিছিল বা এই বিভাগটোৰ ওপৰত যি ধৰণে গুৰুত্ব আৰোপ কৰিছিল, বিগত দিনত তেনেধৰণে এই বিভাগটোৰ ওপৰত বিশেষভাৱে তেনেধৰণে গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই। অৱশ্যে আমাৰ মাননীয় চন্দ্ৰমোহন পাটোৱাৰী কৃষিমন্ত্ৰী থাকোঁতে কৃষিৰ ক্ষেত্ৰত কিছু বলিষ্ঠ পদক্ষেপ কিন্তু গ্ৰহণ কৰিছিল। এতিয়া বিশেষভাৱে আমি দেখিছোঁ যে 2016 চনত বিজেপিৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ অহাৰ পিছত কৃষি খণ্ডৰ ওপৰত যি ধৰণে গুৰুত্ব আৰোপ কৰিছে, এই পদক্ষেপে অসমৰ কৃষকৰ আশাৰ ৰেঙনি দেখা পাইছে। আৰু বিশেষভাৱে আমি জানো যে আমাৰ বিগত দিনত আমাৰ যিটো কৃষি শস্যৰ উৎপাদন, বিশেষকৈ ধান, এই ধানৰ উৎপাদন
যদি আমি 2019-20 চনত চাওঁ তেনেহ'লে সেই সময়ত ধানৰ উৎপাদন আছিল প্ৰায় 5,100 কুইণ্টেল। কিন্তু আমি যদি 2020-21 চনত চাওঁ তেনেহ'লে ই বৃদ্ধি হৈ প্ৰায় 5,232 টনলৈ ইয়াৰ বৃদ্ধি হৈছে। গতিকে এইটোই প্ৰমাণ কৰে যে অসমত বিশেষভাৱে আমাৰ খেতিয়কে আজি খেতিৰ ওপৰত যি ধৰণে গুৰুত্ব আৰোপ কৰি আমাৰ বিশেষভাৱে ধানৰ উৎপাদন, ফুড গ্ৰেইনছৰ উৎপাদন বা পালচেছৰ ওপৰত যথেষ্টখিনি বিগত দিনতকৈ যথেষ্টখিনি বৃদ্ধি পাইছে। এতিয়া বিশেষভাৱে আমি যদি নতুন প্ৰজন্মক আকৰ্ষণ কৰিব লাগে আৰু অসমত যদি সেউজ বিপ্লৱ কৰিব লাগে তেনেহ'লে গতানুগতিক যিখিনি পদ্ধতি এই পদ্ধতিখিনিৰ এটা সংস্কাৰৰ প্ৰয়োজন আছে। আৰু মই দেখিছোঁ যে বিগত 6টা বছৰত আমাৰ কৃষি বিভাগক এটা সংস্কাৰমুখী অৱস্থালৈ নিয়াত সক্ষম হৈছে। আজি বিশেষভাৱে আমি কেইটামান দিশৰ ওপৰত নিৰ্ভৰ কৰোঁ। আমাৰ পৰম্পৰাগত যিদৰে হাল বায়, যি ধৰণে আমাৰ বীজ সিজাৰ যিটো পদ্ধতি বা মৰণা মৰাৰ যিটো পদ্ধতি বা বিশেষকৈ বীজ দিয়াৰ যিটো ব্যৱস্থা, সাৰ দিয়াৰ যিটো ব্যৱস্থা, এনেধৰণৰ যিখিনি ব্যৱস্থা আছে এই ব্যৱস্থাখিনি এটা আধুনিক অৱস্থালৈ নিয়াৰ এটা কিন্তু আমাৰ ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে। আৰু সেইকাৰণে আমি দেখিছোঁ যে ইতিমধ্যে আমাৰ মিত্ৰজোঁটৰ চৰকাৰখনে বিশেষভাৱে এতিয়া এই পৰম্পৰাগত যিটো কৃষি পদ্ধতি আমি যদি বিজ্ঞানসন্মতভাৱে আধুনিক পদ্ধতি লৈ যদি আমি আগবাঢ়িব নোৱাৰোঁ তেতিয়াহ'লে আমি নিশ্চয় অসমখনক কৃষিৰ ক্ষেত্ৰত আগবঢ়াই নিয়াত আমাৰ কাৰণে যথেষ্টখিনি জটিলতাৰ সৃষ্টি হ'ব। আৰু সেইকাৰণে আমাৰ চৰকাৰখনে বিশেষকৈ আমাৰ মাননীয় কৃষিমন্ত্ৰী ডাঙৰীয়াই কেতবোৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আজি আমাৰ কৃষকসকলক যাতে আধুনিক পদ্ধতিৰে খেতি কৰিব পাৰে তাৰ বাবে আজি পাৱাৰ টিলাৰ দিয়া হৈছে, আজি ট্ৰেক্টৰ দিয়া হৈছে। আজি পাৱাৰ টিলাৰ ট্ৰেক্টৰ দিয়াৰ বাবে আজি যিটো ৰাজসাহায্য ছাবচিডি, আজি ছাবচিডি দিও আজি কিন্তু কৃষকসকলক সকাহ দিয়া পৰিলক্ষিত হৈছে। আৰু তাৰ লগে লগে আমি এটা কথা সকলোৱে উপলব্ধি কৰিছোঁ যে আজি আমাৰ যিখিনি শস্যৰ বীজৰ প্ৰয়োজন আজি আমি বিগত দিনসমূহত দেখিছোঁ যে এই বীজখিনি আমি অসমৰ পৰা আমি এই বীজ ক্ৰয় কৰি অসমলৈ অনা হয়। কিন্তু আমি দেখিছোঁ যে বহু ঠাইত অৱশ্যে আমাৰ এই 4-5 বছৰ তেনেধৰণে অৱস্থাৰ সৃষ্টি হোৱা নাই, কিন্তু বিগত দিনত যিবিলাক বীজ অনা হয়, যিবিলাক বীজ খেতিয়কে তেওঁলোকৰ খেতিয়কক যিবিলাক বীজ দিয়া হৈছিল সেই বীজবিলাকৰ পৰা শস্য নহয় পতানৰ সৃষ্টি হোৱাও আমি নিশ্চয় লক্ষ্য কৰিছোঁ বা তেনেকুৱা ধৰণৰ বিভিন্ন বাতৰি আমি আগতে শুনিবলৈ পাইছোঁ। এতিয়া বিশেষভাৱে সেই ক্ষেত্ৰত যাতে চাৰ্টিফাইড বীজ আনে, চাৰ্টিফাইড বীজ আনি যাতে খেতিয়কসকলে শস্যৰ ঠাইত যাতে পতান পাব লগা নহয় তাৰ কাৰণে কিন্তু চৰকাৰখনে বিশেষকৈ মাননীয় কৃষিমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। মই এটা কথা ক'ব বিচাৰিছোঁ যে অসমত বিশেষভাৱে আমি যাতে অসমতে আমি বীজ উৎপাদন কৰি আমি যাতে আমি খেতিয়কক বীজ দিব পাৰোঁ তেনেধৰণৰ প্ৰয়াস কৰাটো উচিত। আৰু ইতিমধ্যে কিছু অৱগত হৈছোঁ যে ইতিমধ্যে মাননীয় কৃষিমন্ত্ৰী ডাঙৰীয়াই মাননীয় মুখ্যমন্ত্ৰীৰ সবল নেতৃত্বত ইতিমধ্যে আমাৰ অসমত যিখিনি বীজ পাম আছে এই বীজ পামসমূহত প্ৰায় 40খন বীজ পামত ইতিমধ্যে তেনেধৰণৰ বীজ উৎপাদন কৰাৰ কাৰণে নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিছে।
আৰু এই বীজ পামৰ জৰিয়তে যদি আমি অসমতেই যদি বীজ ফাৰ্ম যিবিলাক আছে এই ফাৰ্মৰ জৰিয়তে যদি আমি বীজ উৎপাদন কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে আমাৰ কৃষকসকল যথেষ্টভাৱে উপকৃত হ'ব। আৰু ঠিক তেনেকৈ কৃষিৰ লগত জলসিঞ্চনৰ এটা ওতঃপ্ৰোত সম্পৰ্ক আছে। আমি বিশেষভাৱে বাৰিষা কালত আমাৰ পানীৰ প্ৰয়োজন নাই, কিন্তু যেতিয়া খৰাং হয় সেই খৰাঙৰ সময়ত খেতিয়কসকলৰ পানীৰ প্ৰয়োজন। আৰু যিহেতু কৃষকসকলৰ উপাৰ্জন দুগুণ কৰাৰ যিটো পৰিকল্পনা লৈছে এই পৰিকল্পনা অনুযায়ী আমাৰ কৃষি বিভাগ আৰু জলসিঞ্চন বিভাগ এই দুটা বিভাগৰ মাজত এটা সুসম্পৰ্ক থাকিব লাগিব, এটা সুসমন্বয় থাকিব লাগিব। আমি বৃহৎ বৃহৎ জলসিঞ্চন নকৰি আমি মজলীয়া আৰু ক্ষুদ্ৰ জলসিঞ্চনৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰিব লাগিব। আৰু বিশেষভাৱে বিগত দিনত আমি লক্ষ্য কৰিছোঁ যে আমাৰ চৰকাৰখনে বিশেষভাৱে মজলীয়া আৰু ক্ষুদ্ৰ জলসিঞ্চনৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আৰু মই ভাবোঁ যাতে এই ক্ষুদ্ৰ আৰু মজলীয়া জলসিঞ্চনেৰে আমাৰ বিশেষভাৱে আমাৰ কৃষকৰ যিটো মানে উপাৰ্জন দুগুণ কৰাৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটো আমি যদি কৰিব লগা হয় তেনেহ'লে জলসিঞ্চনৰ ওপৰতো যথেষ্টখিনি গুৰুত্ব আৰোপ নিশ্চয় কৰিব। এতিয়া বিশেষভাৱে আমি ট্ৰেক্টৰ পাৱাৰ টিলাৰ গোটেইখিনি দিলোঁ। মুখ্যমন্ত্ৰীৰ সমগ্ৰ যোজনাৰ জৰিয়তে গ্ৰাম্য যোজনাৰ জৰিয়তে ইতিমধ্যে বিশেষভাৱে আৰু কেতবোৰ আঁচনি লৈছে। আজি কৃষি বিভাগৰ জৰিয়তে অগভীৰ নলীনাদ লোৱা হৈছে। এতিয়া অগভীৰ নলীনাদৰ জৰিয়তে বিদ্যুতৰ জৰিয়তে লোৱা হৈছে, সৌৰশক্তিৰ জৰিয়তে লোৱা হৈছে, ডিজেলৰ জৰিয়তে লোৱা হৈছে। য'ত যেনেকৈ যি ধৰণে দিলে সুবিধা হয় তেনেধৰণৰ ব্যৱস্থা লোৱাৰ কাৰণেও এতিয়া কিন্তু মানুহে খৰাং বতৰতো এতিয়া মানুহে কিন্তু আমাৰ খেতি কৰিবৰ কাৰণে সক্ষম হৈছে। এইটো আমাৰ কাৰণে এটা অৰ্থনৈতিক দিশত এটা যথেষ্ট প্ৰভাৱ পৰা বুলি মই ক'ব বিচাৰোঁ। কিন্তু এতিয়া আমাৰ গোটেইখিনি কৰাৰ পিছত আমাৰ বিশেষভাৱে যিখিনি শস্য উৎপাদন হয় সেই শস্যখিনি আমি যদি ৰপ্তানি কৰিব লগা হয় তেতিয়াহ'লে আমি তাৰ ক্ষেত্ৰতো গুৰুত্ব আৰোপ কৰিব লাগিব। আৰু বিশেষভাৱে মই লক্ষ্য কৰিছোঁ আমাৰ বিশেষভাৱে সদস্য আপোনাৰ 10 মিনিট এলটেড টাইম আছিল, 2 মিনিটত মই শেষ কৰিম। আমাৰ যিটো ৰপ্তানি কৰাৰ ক্ষেত্ৰত আমি দেখিছোঁ কোভিড সৃষ্টৰ সময়তো বিশেষভাৱে আমাৰ মাননীয় মুখ্যমন্ত্ৰী, আমাৰ পৰিবহণ মন্ত্ৰী আৰু বিশেষকৈ আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়া এয়াৰপৰ্টৰ জৰিয়তে আমাৰ শাক পাচলি, ফল মূল, ৰঙালাও আদি আমাৰ বিভিন্ন দেশত বিশেষভাৱে ডুবাই, আবুধাবি, ছিংগাপুৰ, ইংলেণ্ড আদি বিভিন্ন ৰাষ্ট্ৰলৈকো তেনেধৰণে ৰপ্তানি কৰা পৰিলক্ষিত হৈছে। আৰু যাৰ কাৰণে কৃষকসকলে যথেষ্ট পুঁজি পাবৰ কাৰণে সক্ষম হৈছে আৰু সেই ক্ষেত্ৰত সেই কোভিড সৃষ্টৰ সময়তো যথেষ্টভাৱে উপকৃত হৈছে। আৰু যাৰ ফলত এয়াৰপৰ্টত এটা গুডাউনো ইতিমধ্যে তেওঁ নিৰ্মাণ কৰাৰ কাৰণে ব্যৱস্থা লৈছে। আৰু কাষ্টমৰ ক্ষেত্ৰতো আমাৰ অসমৰ বাহিৰত যাব লগা হৈছিল, এতিয়া কাষ্টমৰ ক্ষেত্ৰতো ইয়াত ব্যৱস্থা লোৱা হৈছে। তাৰ লগে লগে ধান ক্ৰয় কৰাৰ ক্ষেত্ৰতো এটা সৰ্ববৃহৎ পদক্ষেপ আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত আমাৰ কৃষিমন্ত্ৰীয়ে ইতিমধ্যে ব্যৱস্থা লৈছে। আৰু এই ধান ক্ৰয়ৰ বিনিময়ত আজি বিশেষভাৱে আমাৰ যিসকল খেতিয়ক আছে, যিসকলে কঠোৰ পৰিশ্ৰম কৰি শস্য উৎপাদন কৰে, সেইখিনি বজাৰত বিক্ৰী কৰাৰ যিটো সুবিধা সেই সুবিধাখিনি পোৱা নাছিল। মধ্যভোগীয়ে বিশেষভাৱে যেতিয়া বীজ ৰোপণ কৰিব যায় তাৰ আগতে সেই মধ্যভোগীয়ে তেওঁলোকে কম পইচা দি তেওঁলোকৰ ফচলখিনি কিনাৰ যিটো এটা সুবিধা লৈছিল সেই সুবিধাটোৰ পৰিসমাপ্তি ঘটাবৰ কাৰণে এতিয়া MSP ন্যূনতম যিটো আমাৰ মূল্য নিৰ্ধাৰণ কৰিছে সেই নিম্নতম মূল্য নিৰ্ধাৰণৰ জৰিয়তে এতিয়া বিশেষভাৱে 1940 টকা এজন কৃষকে প্ৰতি কুইণ্টলত পাবলৈ সক্ষম হৈছে, য'ত আমাৰ কৃষকসকলে মাথোন 1100 টকাতহে তেওঁলোকৰ প্ৰতি কুইণ্টলৰ ধান আজি বিক্ৰী কৰিব লগা অৱস্থা হৈছিল। গতিকে মোৰ আৰু আবাৰ এজন হেৰি আছে, মই নকওঁ আৰু বহুতখিনি ক'ব লগা আছিল। যেই নহওক মই বিশেষভাৱে
আজি মই আমাৰ এই বিশেষভাৱে এই মঞ্জুৰি যিটো বিচাৰিছে এই মঞ্জুৰিত মই সমৰ্থন জনাই লগতে মাননীয় মুখ্যমন্ত্ৰী আৰু লগতে কৃষিমন্ত্ৰীয়ে আজি কৃষিৰ ক্ষেত্ৰত যি এটা বিপ্লৱ পৰিৱৰ্তন আনিবৰ কাৰণে প্ৰচেষ্টা হাতত লৈছে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। Honorable Member Nandita Garlosa. Honorable Sir, the opposition has brought the cut motion and I stand against the motion. I would like to say that everybody knows about Dima Hasao district, and more specifically I would like to say in our district there are some areas which are plain areas and there are some areas which are hilly areas. Mostly in the hilly areas we go for the jhum cultivation, and in the plain areas we go for the wet cultivation. In the dry this one, that is jhum cultivation, we find that the environmental damage is also there. In the long process, if it continues for many years, there will be some or the other environmental changes will definitely be there. That is why I want to bring to the notice to the House that we have moved forward for the organic farming. And this for the organic farming, what I have seen it in this is that the budget is very small amount, and I would like to say that we, under being the 6th Schedule Autonomous Council, being a transferred subject, we are not getting the amount which is also required for. So I would like to place in the House that if it is an organic farming that is supposed to be done, it should actually be given in a different allotment in the budget. That is why I am standing against saying that we need more of the budget in the district. For the organic farming, certification of the process has to be done. And then we can definitely see, as an example, if I say, interior more areas, everywhere there is a jhum cultivation, and it is a multi-cropping system when we go for the jhum cultivation. The rice is being planted as well. In the rice where it is being planted, we go for the other vegetables also. And to our surprise, the vegetables that is being produced, that is being sold in the market is of a very meager amount. We cannot give it to the larger price also. So those are the sectors where we need to give more attention, and then where the requirement is more. If we will go for the marketing place also, we will require the vehicles. If we go for the cold storages also to leave it for the longer period of time, then also we need a cold storages. So construction of the cold storages, taking of the materials from the particular area to the place of destination where it is to be sold, those areas we need actually a van, and those van, I think it will be a storage van or the cold storage processes van, where it can be brought from our district, which is of a 348 kilometers, even if it comes to Guwahati also. And if it comes to some parts of the in areas, say for Lamding or Hojai or Nogang, if we get one marketing place where we can sell, then also coming from my district to that area also requires some amount in where we can invest it, and then we will get a very good produce. So my point of saying is that in the agricultural sector, the whole district depends on the agriculture sector, and it can really make it a very good area in the state of Assam also. Because I can say that if I see the whole map of Assam, you will find that there is 2 districts. One is Karbi Anglong, which is being based into East and West Karbi Anglong, but it is only in the name of hills, I will say. Practically, if we go that more, you will find it in our district, which is 70%, it is being covered by hills. We will say that 85% is being covered by the farmers, where they go on cultivation of the land. The other reason for my going against is that we have this in 2018 and 19. I can say that there has been an institution which has been given, which is an horticultural college in area near Maibang, but that also has not been up to date because of the financial problem. So necessity of any demand of the institution, even if it is required, it is about the money. So that is why when it is being given in the cut motion of the budget to be curtailed, I am standing against it, because in the district, whatever it is being required is not up to the extent of the amount that we require. So these are the 2 things. The horticultural college, which was supposed to be initiated
it is to some process, but it cannot move further. I'd like to show to the House also when I was just here and then I got one message from my place that these are the products which are being, which has been just initiated, means just 1 week before. I can show it to the House. 1 week before there was a program from the ASSAM department saying that green revolution, and then they were going for the beekeeping. So these are some of the products which are really, which can really come up in the sector, in the areas where we can really produce it to a larger amount. So the products, the process is that there are things which can be made into, but then the curtail is about, always the curtail comes about the money. So beekeeping, when I had said about this is that when agriculture does not mean that it is only a department where we are concerned only with the farmers. For me, agriculture, I will say it is related to so many other departments. And to make the agriculture more better, I will say that I will also be concerned with the irrigation department. If the irrigation department is not to the concern which we are expecting, then agriculture will again be in a loss. And in the hill areas, we are only depending on the hill streams water. We are not depending on other areas where we can say that the big rivers are there from where the irrigation system will be good. We cannot depend on that. So irrigation sector is related with the agriculture where we can get more of the produce. But I would like to say to the House that even when the mills, rice mill, sorry. So when the government has given for the rice mill sector in every district, I am sad to say that in my district we cannot go for the rice mill sector because of the reason that we are not input with the more amount of money where we can invest it. So that is one of the reason. Lands are there, farmers are there, working capacity is there, but then there are various numbers of rice also which are being cultivable in the hilly areas. So those are the areas where we can really like to put it into it and then come into real practice so that we can get huge number of production for the rice also that will be benefited to my farmers. So agriculture, if in any of the states of Assam, when there are agricultural shows, I see that any products that come from Dima Hasao district goes in within 2 or 3 days. It does not remain for 5 days also. Within 2 or 3 days, the whole stall of Dima Hasao products goes in sale very nicely. That I can say because I have seen it. And then I can also say that the department in the district is very well equipped to do the work. But only thing is that we are getting it less importance, I will say. So I will say to the government that more importance should be given, more amounts should be taken into account, so that rest of Assam, along with the rest of Assam, we can also move it into the pace. Thank you so much. Thank you. Bhaskar Jati Borua. অধ্যক্ষ মহোদয়, মই কটন প্ৰস্তাৱৰ সপক্ষে মই দুআষাৰ ক'বলৈ আগবাঢ়িছোঁ। পোনপ্ৰথমে মই আমাৰ বৰ্তমান চৰকাৰক কেইটামান কথাত মই তেখেতক ধন্যবাদ জনাইছোঁ। প্ৰথম কথা যে আমাৰ আজি যিটো BVFCL ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যনত 26% শ্বেয়াৰ কিনিবলৈ লৈছে, তাৰ এটা খুব মানে ভাল পদক্ষেপ, কিয়নো আমাৰ ইউৰিয়াৰ যথেষ্ট শ্বৰ্টেজ থাকে। আৰু মই আশা ৰাখিছোঁ যে বিজ্ঞানসন্মতভাৱে আমাৰ খেতিয়কসকলে যি মেনিয়ৰ আজি ব্যৱহাৰ কৰিছে, তাৰ কাৰণে আমাৰ যদি খেতিয়কসকলক সহায় আমি কৰিবলৈ যাওঁ, তেতিয়াহ'লে আমাক যিবোৰ আমাৰ মোবাইল যিবিলাক আমাৰ লেবৰেটৰী আছে, এই মোবাইল লেবৰেটৰীবিলাকৰ সংখ্যা আৰু বঢ়াব লাগে। আৰু খেতিয়কসকলক যিহেতু আমি ন' ডাউট আমি ছাপোৰ্ট কৰোঁ যে আমাৰ বায়' ফাৰ্টিলাইজাৰ যিটো আপোনালোকে এটা বাজেটত এটা প্ৰভিজন ৰাখিছে বায়' ফাৰ্টিলাইজাৰ এনকাৰেজমেণ্ট কৰিবৰ কাৰণে, ডেটছ এ ভেৰি গুড ষ্টেপ। কিন্তু এতিয়া হঠাতে গোটেই কামখিনি নহয়, সেইকাৰণে বিজ্ঞানসন্মতভাৱে খেতি কৰিবৰ কাৰণে এই ইউৰিয়াৰ বা অন্যান্য যিখিনি আমাৰ ফাৰ্টিলাইজাৰ আছে, তাৰ কাৰণে আপোনালোকে মোবাইল লেবৰেটৰী এটা যদি ব্যৱস্থা কৰে খুব ভাল হয়। আৰু অন্য হাতেদি আমাৰ যিটো MOPৰ প্ৰডাকশ্যন আছে, এই আপোনালোকে যিসকলে জানে যে MOPটো বাহিৰৰ পৰা আহে, এইটো বাহিৰৰ পৰা আহি জাহাজত পেকিং হয়, গুজৰাটৰ প্ৰায়বিলাক বন্দৰতে আপোনাৰ MOPবিলাক তাত পেকিং হৈ পেলাই আমাৰ দেশত ডিষ্ট্ৰিবিউট হয়। কিন্তু আমাৰ যিহেতু ইয়াত নিবনুৱাৰ এটা সমস্যা আছে আৰু উদ্যোগৰ ক্ষেত্ৰত আপোনালোকে যথেষ্ট আগবাঢ়িছে ৰাজ্যখন মজবুত কৰিবৰ কাৰণে অৰ্থনৈতিকভাৱে,
তেতিয়া আমি যদি ব্ৰহ্মপুত্ৰইদি আমাৰ যিহেতু ৱাটাৰৱেজ মিনিষ্টাৰ আমাৰ বহি আছে আমি ব্ৰহ্মপুত্ৰইদি কেনেবাকৈ জাহাজেদি আমি MOP ইয়ালৈ আনিব পাৰোঁ নেকি আৰু ইয়াতে যদি এটা পেকেজিং ইণ্ডাষ্ট্ৰী আমি কৰোঁ তেতিয়া মই ভাবোঁ যে আমাৰ যিটো সাৰৰ লৈ পেলাই আমাৰ এটা প্ৰব্লেম হৈ আছে বিভিন্ন সময়ত আজি এই কথাটো আগতে অনুকূল হৈছিলে কিন্তু এতিয়াও কৃষকে সময়মতে সাৰ পোৱা নাই উচিত যিটো প্ৰিণ্টেড প্ৰাইচত পাব লাগে সেইটো নাই পোৱা আৰু মই আশা ৰাখিছোঁ যে এইবাৰ যিটো আমাৰ খেতি চলি আছে এই খেতিত যাতে আমাৰ এই অৱস্থাটো আকৌ নহয় আকৌ নেক্সট বিধানসভাত যাতে এই কথাটো উপস্থাপন কৰিব লগা নহয় কাৰণ আমি কথাখিনি পাতোঁ কিন্তু প্ৰেক্টিকেলি পিছত কামখিনি কিন্তু হৈ নুঠে বাজেটত এতিয়া যিবোৰ প্ৰভিজন আমি কৰিছোঁ খুব ভাল প্ৰভিজন কৰিছোঁ কিন্তু আল্টিমেটলি আমাৰ কথাবিলাক আমাৰ প্ৰেক্টিছত নহয় এতিয়া আজি যেনেকৈ এতিয়া অসমৰ এগ্ৰিকালচাৰ আমাৰ এটা কমিশ্যন বহাবলৈ গৈ আছে এজন ভাল চাইণ্টিষ্টৰ হতুৱাই আমাৰ যিবিলাক বটলনেক্স আছে সেইবিলাক নাইকিয়া কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে অসম মিলেট মিছন যিটো কৰিবলৈ গৈছে এইটো খুব ভাল কথা কাৰণ কাৰ্বি আংলং ডিমা হাছাও এইবিলাকত যদি মিলেটছৰ খেতি কৰা হয় তেতিয়াহ'লে আমি বহু দূৰ আগবাঢ়ি যাব পাৰিম লুক ইষ্ট পলিচি যিখিনি আমাৰ কথা আমাৰ সন্নিৱিষ্ট কৰা হৈছে আমাৰ ছাউথ এছিয়ান কাণ্ট্ৰিৰ লগত আমি যাতে আমাৰ এটা সংস্পৰ্শ আমি কৰি আমাৰ ঔদ্যোগিক ক্ষেত্ৰখন খেতিক যাতে আমি এটা উদ্যোগলৈ আমি চলাই লৈ যাব পাৰোঁ সেইটো খুব ভাল কথা এইখিনিতে এটা কথা মই উল্লেখ কৰিব লাগিব যে আমাৰ যিসকল পশুধন আছে পশুধনৰ কাৰণে ইয়াত ব্যৱস্থা কৰা হৈছে যিখিনি ফডাৰ যিখিনি লাগে এটা ফডাৰ মিছনৰ কথা কোৱা হৈছে DCP ডিচেণ্ট্ৰেলাইজ যিটো প্ৰকিউৰমেণ্ট স্কিম আৰু 150টা নতুনকৈ আৰু ধান ক্ৰয় কেন্দ্ৰৰ কথা কৰা হৈছে 40টা নতুনকৈ বীজৰ আপোনালোকে এটা যিটো কৰিব খুজিছে এইটো এটা খুব ভাল কথা যে আমাৰ যিবিলাক বীজ ফাৰ্ম আছে কিন্তু এটা কথা প্ৰব্লেম কি হৈছে সদায় দেখা গৈছে ইতিমধ্যে 2-4জনে উল্লেখ কৰিছে যে আমি সময়মতে আমি ভাল বীজ নাপাওঁ এইটো কিন্তু খুব ইম্পৰ্টেণ্ট কথা এতিয়া এই গোটেই কথাখিনিৰ লগত মোৰ এটা কথা কেইটামান কথা মই চৰকাৰক জনাবলৈ মই আগবাঢ়িছোঁ যে পোনপ্ৰথম কথা হৈছে যে আমাক অতি প্ৰয়োজন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট R&D ছেক্টৰটোত আমি কিন্তু ইয়াত কথাত কোনো উল্লেখ নাই এই কথাখিনি কিন্তু থাকিব লাগে আমাৰ যিবোৰ ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট আছে সেই ৰাইচ ইনষ্টিটিউটবিলাকত মই আগতেও কৈছোঁ যে আমাৰ ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ষ্টেচনৰ আমাৰ লেভেললৈ আমি নিব লাগে সেইটো কৰিব পৰা যাব যদিহে আমাৰ যিটো নেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট আছে বা তামিলনাডু ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট আছে ঠিক তেনেকৈ ধৰণে আমি যদি আছাম ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউটলৈ যে আমি যদি তাকে উন্নীতকৰণ কৰিব পাৰোঁ তেতিয়া বহুত টেকন'লজি আমাৰ মাজলৈ আহিব এতিয়া আমাৰ আমাৰ আজি ধান ক্ৰয়ৰ ক্ষেত্ৰত আমি কথা পাতি আছোঁ কিন্তু বহুত কৃষকে এতিয়াও ধান তেওঁলোকে বিক্ৰী কৰিব পৰা নাই এইটো কাৰণে কাৰণ 7 কুইণ্টেল ধান প্ৰতি বিঘাত যিহেতু এটা চিলিং বান্ধি দিয়া হৈছে সেইটো বান্ধি দিয়াৰ ফলত বহুত জেগাত এনেকুৱা আছে যে 10 কুইণ্টেল ধান এতিয়া প্ৰডাকশ্যন হয় এতিয়া যিহেতু ছফ্টৱেৰত সেইটো বান্ধি থোৱা আছে এতিয়া বহুত মানুহে ধান বিক্ৰী কৰিব পৰা নাই যিটো 10 লাখ মেট্ৰিক টনৰ টাৰ্গেট লোৱা হৈছে খুব ভাল কথা সেইটো হয়তো ক্ৰছো হ'ব যদিহে এই যে বটলনেক যিটো আজি অসম এগ্ৰিকালচাৰ কমিশ্যন যিটো বহাবলৈ গৈছে তাত এই বটলনেকটো নাইকিয়া এইটো এটা প্ৰথম বটলনেক কাৰণ ধান হ'লেও মানুহে বিক্ৰী কৰিব নোৱাৰে দ্বিতীয়তে আমাৰ যি এগ্ৰিকালচাৰ পলিচি আছে নৰ্থ ইষ্ট এগ্ৰিকালচাৰ পলিচি এটা বেলেগ হ'ব লাগে কমপ্লিমেণ্টিং দি নেশ্যনেল এগ্ৰিকালচাৰ পলিচি কিয়নো আমাৰ যিটো নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ যিটো আমাৰ টপ'গ্ৰাফি বা আমাৰ ক্লাইমেট সেইটো বেলেগৰ লগত নিমিলে গতিকে আমাৰ ইয়াৰ যিখিনি খেতি সেইখিনিৰ কাৰণে এটা আমাৰ যদি নতুনকৈ যদি আপোনালোকে আমি যদি আমাৰ চৰকাৰে যদি এটা বেলেগ ধৰণৰ আমাৰ সংগতি ৰাখি নেশ্যনেল ৰাইচ আমাৰ এগ্ৰিকালচাৰ পলিচিৰ লগত সংগতি ৰাখি এটা যদি আমাৰ নিজা এটা এগ্ৰিকালচাৰ পলিচি আমাৰ ল'ব পৰা যায় তেতিয়াহ'লে আমাৰ পাহাৰত এতিয়া আমাৰ যিবিলাক কাৰ্বি আংলং বা নৰ্থ ইষ্টাৰ্ণ আমাৰ NC হিলত আমাৰ যিটো অৰ্চাৰ্ড কৰিব পৰা যিটো আমাৰ সম্ভাৱনীয়তা আছে তাত জিঞ্জাৰ হওক হালধি হওক এই খেতিবিলাক যদি আমি কৰোঁ আৰু তেওঁলোকক আমি সেই ক্ষেত্ৰত আমি আগুৱাই লৈ যাব লাগে আৰু অসমত ধানৰ প্ৰডাকশ্যন যাতে আমি দুগুণ কৰিব পাৰোঁ মাল্টিপুল ক্ৰপিং কৰিব পাৰোঁ এই কথাখিনি আমি কৰিব পাৰিলে আমি বহু ধৰণে আগুৱাই যাম এই কথাখিনি কিন্তু বাজেটত সন্নিৱিষ্ট আমাৰ হোৱা নাই আৰু এটা কথা হৈছে আমাৰ স্মল টি গ্ৰ'ৱাৰ্ছৰ কথা ক'বলৈ আহিছোঁ যে আজি 1,30,000 আমাৰ স্মল টি গ্ৰ'ৱাৰ্ছ আছে আৰু এতিয়া ৰেজিষ্টাৰ্ড কিন্তু আনৰেজিষ্টাৰ্ড হয়তো 2 লাখ 2.5 লাখ হ'ব এতিয়া আমাৰ দুটা মিনিষ্ট্ৰীয়ে কাম কৰে কাৰণ স্মল টি গ্ৰ'ৱাৰ্ছবিলাকৰ খেতিৰো তেওঁলোকে এটা এগ্ৰিকালচাৰ মিনিষ্ট্ৰীত আছে চাহ খেতিখিনি হয় ইণ্ডাষ্ট্ৰী মিনিষ্ট্ৰীত আমাৰ আহে কিন্তু মই এইটো ক'ব বিচাৰিছোঁ যিহেতু খেতিটো খেতি গতিকে আমাৰ চাহ খেতিয়ে হওক বা ধান খেতিয়ে হওক ইট শুড কাম আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ
এতিয়া ইণ্ডাষ্ট্ৰি হোৱাৰ কাৰণে আমাৰ এই স্মল ট্ৰি গ্ৰ'ৱাৰ্ছবিলাকে বা অন্যান্য চাহ খেতি কৰা মানুহখিনিয়ে বহুত সুবিধাৰ পৰা বঞ্চিত হয় যেনেকৈ আজি আপুনি যদি মহাৰাষ্ট্ৰত যায় গুজৰাটত যায় তাত যিবোৰ কটন খেতি আছে বা কুঁহিয়াৰ খেতি আছে এইবোৰ হৈছে এগ্ৰিকালচাৰ কিন্তু ফেক্টৰীটো হৈছে ইণ্ডাষ্ট্ৰি গতিকে এইটো আমি ছেগ্ৰিগেট কৰি পেলাই আমাৰ এগ্ৰিকালচাৰ মিনিষ্ট্ৰী আৰু আমাৰ ইণ্ডাষ্ট্ৰি মিনিষ্ট্ৰী যদি আমাৰ আনে বা আমি এইটো প্ৰচেষ্টা কৰোঁ এইটো নেশ্যনেল লেভেলত যাব লাগিব কিন্তু এইটো কৰিবৰ কাৰণে মই চৰকাৰক মই আহ্বান জনাওঁ এইখিনি কৰিব পাৰিলে আমাৰ যথেষ্টখিনি আমাৰ সুবিধা হ'ব ইয়াৰ উপৰিও আমাৰ ইতিমধ্যে আমাৰ যিবোৰ আমাৰ প্ৰেডি প্ৰকিউৰমেণ্ট আমাৰ চেণ্টাৰ আছে এই চেণ্টাৰবিলাকৰ যিবোৰ আমাৰ এতিয়া সংখ্যা বঢ়োৱাৰ কথা কৈছে কিন্তু 180টাই হয়তো এইটো পৰ্যাপ্ত নহ'ব পৰৱৰ্তী সময়ত এটা স্ক'প ৰাখিব লাগে যাতে আমি আৰু বেছি আমি প্ৰেডি প্ৰকিউৰমেণ্ট চেণ্টাৰ আমি ইয়াৰ লগত আমি ল'ব পাৰোঁ এইখিনিতে আৰু এটা কথা মোৰ ক'বলৈ থাকি গ'ল আমাৰ তিতাবৰ যিটো ৰাইচ ৰিচাৰ্চ ষ্টেচন আছে তাত আমাৰ যিবোৰ ছিড আছে সেই ছিডবিলাক সংৰক্ষণৰ কাৰণে এটা আমাক ৰাইচ মিউজিয়াম লাগে তাৰ কাৰণে এটা প্ৰভিজন ৰখাটো অতি দৰকাৰ ৰাইচ মিউজিয়ামৰ লগতে আমাৰ বিভিন্ন ঠাইৰ পৰা আমাৰ যেতিয়া কৃষকসকল আহে তাত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাম আছে কৃষকসকল থাকিবৰ কাৰণে এটা ফাৰ্মাৰ্ছ হোষ্টেল আমাৰ অতি প্ৰয়োজন ফাৰ্মাৰ্ছ হোষ্টেল এটা থাকিলে তাত আমি কৃষকসকলক ভালকৈ আমি ৰাখিব পাৰোঁ ভালকৈ ৰাখি তেওঁলোকক আমাৰ যিখিনি প্ৰদৰ্শনমূলক যিখিনি খেতি আমাৰ চাইণ্টিষ্টসকলে আমাৰ কৰিছে এই গোটেই কথাখিনি আমাক দেখুৱাব পাৰিম আৰু বৰ্তমান অৱস্থাত মই ধন্যবাদ দিব লাগিব যে আমাৰ যিটো ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট আছে তাত খুব ভাল কাম হৈ আছে ইতিমধ্যে ফিলিপিনছৰ লগতো আমাৰ বহুতখিনি কাম আমাৰ বিজ্ঞানীসকলে নতুন নতুন ভাল শস্য আমাৰ উদ্ভাৱন কৰিছে এই ক্ষেত্ৰত চৰকাৰৰ মই সহযোগিতা মই কামনা কৰিছোঁ আৰু যিহেতু বাজেটত এই কথাখিনি সন্নিৱিষ্ট কৰা হোৱা নাই এই গোটেই কথাখিনি সন্নিৱিষ্ট আমাৰ কৰিব লাগে আৰু বিগত যিবোৰ আমাৰ 21 বৰ্ষত আমাৰ যিখিনি কথা মই প্ৰথমবাৰ বিধানসভাত আহি মই পাইছিলোঁহি যেনেকৈ বীমা যোজনাৰ অধীনত 10 লাখ নতুন হিতাধিকাৰী সৃষ্টি কৰা 1.5 টন ক্ষমতা সম্পন্ন ক্ষুদ্ৰ মাছৰ দানা কাৰখানাৰ 10টা গোট নিৰ্মাণ কৰা 100খন কৃষি বজাৰ আৰু 40টা পণ্যাগাৰ ভঁৰাল আধুনিকীকৰণ তথা উন্নীতকৰণ 10জন প্ৰগতিশীল দুগ্ধপালকক 200খন যোগ্য দুগ্ধ উৎপাদনত উৎসাহিত কৰিবলৈ 20 টন প্ৰদানৰ বাবে 4 কোটি টকা ধাৰ্য কৰিছিল এনেকুৱা ধৰণৰ গুণগত 2 লাখ গাহৰি উৎপাদন কৰিবলৈ 100টা ব্ৰিডিং গোট বিকাশৰ সিদ্ধান্ত এইবোৰ যিবোৰ সিদ্ধান্ত আচলতে বাজেটত ধৰা যায় আমি প্ৰেক্টিকেলি আমাৰ এই কথাখিনি আমি কৰিছোঁ নে নাই এই কথাখিনি যদি আমি মনিটৰ কৰি থাকিব পাৰোঁ মই ভাবোঁ তেতিয়াহ'লে আমাৰ খুব আমি ভালকৈ আমাৰ দেশখন আমি আগুৱাই যাব পাৰিম বিশেষ আৰু মই নকওঁ মোৰ পাছত আৰু বক্তব্য মই ৰখা আমাৰ সদস্যসকল আছে মই এইখিনি কথা দৃষ্টি আকৰ্ষণ কৰি মোৰ এই কৰ্তন প্ৰস্তাৱৰ মই সপক্ষে মোৰ বক্তব্য ৰাখি মই ইয়াতে সামৰিছোঁ ধন্যবাদ থেংক ইউ মাননীয় সদস্য ৰূপজ্যোতি কুৰ্মী মাননীয় ডেপুটি স্পিকাৰ ছাৰ বিৰোধীয়ে যি কৰ্তন প্ৰস্তাৱ আনিছে এই কৰ্তন প্ৰস্তাৱক বিৰুদ্ধ হৈ পেলাই মই মোৰ বক্তব্য দাঙি ধৰিব বিচাৰিছোঁ কৃষি মানে কৰ্মনে এৱাৰ্ড ফৰ অইল চিড প্ৰডাকশ্যন এণ্ড প্ৰডাক্টিভিটি আণ্ডাৰ NMOOP in the year 2016-17 পিছলৈ গৈ পেলাই বেষ্ট এমাৰ্জিং ষ্টেট ইন এগ্ৰিকালচাৰ গ্ৰোথ এৱাৰ্ড বাই ইণ্ডিয়া টুডে গ্ৰুপ 2017 মাননীয় ডেপুটি স্পিকাৰ ছাৰ এখন চৰকাৰে দায়িত্ব লাভ কৰাৰ পিছত কেনেধৰণে অসমৰ এটা গুৰুত্বপূৰ্ণ বিষয় যি অসম আমি সকলোৱে কৈ আহোঁ কৃষি প্ৰধান ৰাজ্য কৃষিজীৱী ৰাজ্য আৰু এই ৰাজ্যৰ কৃষকসকলক যি কৃষক প্ৰায় 70% ডাইৰেক্ট বা ইনডাইৰেক্ট আমাৰ টোটেল পপুলেশ্যন আমাৰ খেতিৰ লগত জড়িত ইয়াৰ লগতে ৰেভিনিউ GSDP যদি চাওঁ 16% ওচৰা-ওচৰি কণ্ট্ৰিবিউট কৰে মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বৰ চৰকাৰৰ বিশেষভাৱে মাননীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই যিটো প্ৰয়াস কৰিছে ইয়াৰ স্বীকৃতিও আজি চৰকাৰখনে লাভ কৰিছে শেহতীয়াকৈ বেষ্ট এমাৰ্জিং ষ্টেট ইন এগ্ৰিকালচাৰ গ্ৰোথ বাই ইণ্ডিয়া টুডে গ্ৰুপে ইতিমধ্যে প্ৰদান কৰিছে অকল চৰকাৰখনে লাভ কৰিছে নহয় চৰকাৰখনে উৎসাহিত কৰিবলৈ কৃষকসকলক আৰু খেতিৰ লগত জড়িত যিসকল লোকক উৎসাহিত কৰিবৰ কাৰণে কেইটা পুৰস্কাৰ
আমি অসম চৰকাৰে ইতিমধ্যে প্ৰদান কৰিছে। শেষতকে আমি সকলোৱে জানো যে অসম ভৈৰৱ, অসম গৌৰৱ, অসম সৌৰভ আৰু ইয়াৰ লগত জড়িত থকা খেতিৰ লগত জড়িত থকা কৌশিক বৰুৱা এগ্ৰ এক্সপৰ্টাৰক যেনে আজি সন্মান জনালে, ই নিশ্চয় খেতিৰ লগত জড়িত থকা লোকসকলক উৎসাহিত কৰিছে। আকাশজ্যোতি গগৈ মোৰ এজন বন্ধু, যোৰহাটৰ পল্ট্ৰি ফাৰ্মিঙৰ লগত জড়িত হৈ আছে। মনোজ কুমাৰ বসুমতী ডাঙৰীয়া চিনাকি হৈছিলোঁ, পিগাৰীৰ লগত জড়িত হৈ আছে। এই চৰকাৰে পুৰস্কাৰ পোৱা আৰু চৰকাৰে পুৰস্কাৰ এটা নতুন ব্যৱস্থাৰে আজি এটা আন্দোলন সৃষ্টি কৰিবলৈ যিটো প্ৰয়াস কৰিছে অসম চৰকাৰে, ইয়াক মই বিধায়ক হিচাপে মই অসম চৰকাৰক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি কেন্দ্ৰ চৰকাৰেও আজি কেইদিনমান আগত বিনয় লেখক, মাজুলীৰ এজন কৃষক হেমকান্ত পায়েং, লখিমপুৰৰ এজন কৃষকক মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিত আজি অসমৰ কৃষকক যেনে উৎসাহিত কৰিবৰ বাবে আজি পুৰস্কাৰ প্ৰদান কৰিছে, ইয়ে শলাগ ল'বলগীয়া। আজি কেন্দ্ৰ চৰকাৰেও বা ৰাজ্য চৰকাৰেও আজি মহিলা কৃষকসকলক আগুৱাই আনিবলৈ নৱনীতা দাস আমাৰ যোৰহাটৰ আৰু ইয়াৰ লগতে দীপিকা ৰাভা গোৱালপাৰাৰ মহিলা কৃষকক যেনে পুৰস্কাৰ দি পেলাই আৰু উদঙনি দি পেলাই উৎসাহিত কৰাৰ যিটো প্ৰয়াস কৰিছে কৃষকসকলক আজি শলাগ ল'বই লাগিব চৰকাৰখনক। মাননীয় দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ PM কিষাণৰ অধীনত আজি হাজাৰ হাজাৰ লক্ষ লক্ষ কৃষকক উৎসাহিত কৰাৰ বাবে যি 2000 টকাকৈ কোৱাৰ্টাৰলি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছিল, পলি হাউচ দিয়াৰ ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিছে, ছেট নেট দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে, আজি বীজ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে, পাৱাৰ টিলাৰ ট্ৰেক্টৰে হওক, ইয়াত পেডি হাৰ্ভেষ্টাৰ, পেডি কম্বাইন হাৰ্ভেষ্টাৰৰ পৰা আদি কৰি যিসমূহ মই ইমান দিনৰ পৰা বিধায়ক হৈ আছিলোঁ, আজি টিভিত পেপাৰত কেইবাৰ দেখা পাইছিলোঁ, ইউটিউবত আজি চকুৱে অসম চৰকাৰে প্ৰদান কৰা পেডি হাৰ্ভেষ্টাৰ, পেডি কম্বাইন হাৰ্ভেষ্টাৰ চকুৱে দেখা পোৱা মোৰ সমষ্টিত দেখা যিটো সৌভাগ্য হৈছে। বৰ্তমান ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ চৰকাৰৰ দিনত আমাৰ চৰকাৰখনক শলাগ ল'বই লাগিব। ইয়াৰ লগতে যদি আমি চাওঁ পেডি ৰিপাৰ, যি পেডি ৰিপাৰে আজি কৃষকসকলক অন্যতম এটা উদঙনি যোগাইছে। মাষ্টাৰ ডইল এক্সপেলাৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে, আগত আমি হাতেৰে পেৰিব লগা হয়, সময় এটা আমি নষ্ট হয়। আজি পেডি এক্সপেলাৰ দি পেলাই, বিশেষকৈ মাষ্টাৰ ডইল এক্সপেলাৰ দি পেলাই আজি আমাৰ চহৰ অঞ্চলৰ আজি যিসকল মাষ্টাৰ ডইল উৎপাদন কৰে কৃষকসকলক উদঙনি যোগাইছে, এইটো শলাগ ল'ব লাগিব, যিটো আগত কেতিয়াও হোৱা নাছিল। আজি প্ৰশিক্ষণ দিয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইয়াৰ উপৰিও এক্সপ'জাৰ ভিজিট যিটো খুব প্ৰয়োজন। আজি অন্য বাহিৰৰ ৰাজ্যৰ কৃষকসকলে কেনে খেতি কৰি আছে, তেনেকুৱা পদ্ধতি কি, এইটো জনাৰ আমাৰ কৃষকসকলৰ খুবেই প্ৰয়োজন আছিল। আজি এক্সপ'জাৰ ভিজিটৰ যোগেদি যি ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰক আমি শলাগ ল'ব লাগিব। অৰ্থাৎ পুঁজি যে প্ৰয়োজন, আজি বিৰোধীও ইতিমধ্যে আপক্ষীয়ভাৱে বিৰোধিতা কৰিছে, যদি পৰামৰ্শ কিছু দিছে, য'ত প্ৰত্যেকটা বিষয়তে পুঁজিৰ প্ৰয়োজনীয়তা আছে। মই চাগে সময় কমটি, মই আৰু 1 মিনিটত মই সামৰিব বিচাৰিছোঁ। আজি ছইল টেষ্ট লেবৰেটৰী আগত এটা আছিল, য'ত আজি প্ৰত্যেক জিলাই আজি লেবৰেটৰী স্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰিছে মাননীয় কৃষি মন্ত্ৰী মহোদয়, মাননীয় মুখ্যমন্ত্ৰীৰ সহযোগিতাত এয়া শলাগ ল'বই লাগিব। MSP যিটো 1940 টকা, এইটো মই নিজে ইমান দিনৰ পৰা বিধায়ক হৈছোঁ, মই নিজে পাইছোঁ। বহু কৃষকে 600 টকা, 700 টকা, 800 টকাত কেতিয়াবা ধান বিক্ৰী কৰিব লগা হৈছে 1 কুইণ্টেল। আজি 1940 টকা পাই ইমানেই উৎসাহিত হৈছে, আজি বহু নতুন কৃষক সৃষ্টি কৰিছে এই বিষয়টোৱে। 1940 টকা MSP যিটো ঐতিহাসিক সিদ্ধান্ত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে ল'লে, মাননীয় কৃষি মন্ত্ৰীৰ সহযোগিতা দিয়ে স্বীকাৰ কৰিব লাগিব। এগ্ৰিকালচাৰ কমিশ্যন যিটো অসমত কেতিয়াও আগত হোৱা নাছিল, এগ্ৰিকালচাৰ কমিশ্যন বনাব লৈছিল। ফচল বীমা যোজনা, এইটো শলাগ ল'বই লাগিব চৰকাৰখনক। ফচল বীমা যোজনা আগত খেতি নষ্ট হৈছিল, আজি কোনো চৰকাৰৰ ফালৰ পৰা তেনেকৈ সাহায্য বুলিবলৈ নাছিল। বীমা যোজনা এই নতুন পদক্ষেপেৰে কৃষকসকলক উৎসাহিত কৰিছে। মিলিট খেতিৰ পৰা আদি কৰি আজি বিভিন্ন ধৰণৰ গাড়ী প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিছে। চৰকাৰে অকল খেতিৰ ওপৰতে জড়িত ৰাখি যিসকল কৃষক তেনেকৈ সামগ্ৰী বিক্ৰী কৰিব, যিসমূহ বজাৰসমূহ আজি উন্নতিকৰণ কৰাৰ যিটো ব্যৱস্থা গ্ৰহণ কৰিছে, শলাগ ল'ব লাগিব। মই 30 ছেকেণ্ডত মই সামৰি দিব বিচাৰিছোঁ। আমাৰ মাননীয় জ্যেষ্ঠ বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়া, বিদ্যা সিং লিং ডাঙৰীয়া, মৃণাল শইকীয়া ডাঙৰীয়া,
আমাৰ ৰমেন কলিতা ডাঙৰীয়া বা নন্দিতা বাইদেউ কেউজন মই সকলো নাম লোৱা নাই খুব সুন্দৰ সুন্দৰ পৰামৰ্শ দিছে কিন্তু মই 4টা পৰামৰ্শ আগবঢ়াব বিচাৰিছোঁ মাননীয় ডেপুটি স্পিকাৰ ছাৰ আপোনাৰ যোগেদি মাননীয় কৃষি মন্ত্ৰী মহোদয় অৰ্গেনিক ফাৰ্মিঙৰ ওপৰত আমি অকণমান জোৰ দিয়াটো খুবেই ভাল সময় নাটনিৰ কাৰণে মই বিতংভাৱে নকওঁ অৰ্গেনিক ফাৰ্মিঙৰ যোগেদি নৱনীতা দাস ডাঙৰীয়ানীৰ পৰা আদি কৰি আজি দীপিকা ৰাভাৰ পৰা আদি কৰি কেউজন কৃষকে প্ৰমাণ কৰি দেখুৱাইছে যে অৰ্গেনিক ফাৰ্মৰ যোগেদিও আমি বহু টকা আমি উপাৰ্জন কৰিব পাৰোঁ আৰু আমাৰ উৎপাদনো অকণমান পলম হ'ব পাৰে কিন্তু ভাল উৎপাদনে আমি আমাৰ শৰীৰ আৰু ৰক্ষা ক্ষেত্ৰত এটা বৰঙণি যোগাব পাৰোঁ আমি দ্বিতীয় প্ৰসংগ ক'ব বিচাৰিছোঁ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আমাৰ যোৰহাটত যিহেতু আমাৰ ঘৰ আমাৰ বহু বন্ধু আছে যিসকলে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিলে বা প্ৰফেচাৰ হৈ আছে তেওঁলোকৰ মতে তেওঁলোকৰ বহুত থেচিছ আছে যিসমূহ যোগেদি যদি চৰকাৰে অধ্যয়ন কৰে আমাৰ কৃষকসকলক আমি উপকৃত কৰিব পাৰিম সেইকাৰণে মাননীয় মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম আমাৰ এগ্ৰিকালচাৰ থেচিছসমূহ অকণমান অধ্যয়ন কৰিবলৈ বা তেওঁ নোৱাৰিলেও বিষয়াসকলৰ যোগেদি অকণমান অধ্যয়ন কৰিবলৈ আহ্বান জনালোঁ আমাৰ শেষৰটো বিষয় মই ক'ব বিচাৰিছোঁ আমাৰ ইৰিগেশ্যন চইল কনজাৰ্ভেশ্যন আৰু আমাৰ এগ্ৰিকালচাৰ 3টা বিভাগক লৈ পেলাই অসম চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰৰ এটা পৰিকল্পনা আছিল মাজে মাজে সভা হৈছে কিন্তু প্ৰকৃতাৰ্থত ভালধৰণে এতিয়াও আমি কাৰ্যক্ষম কৰিব পৰা নাই সমষ্টিভিত্তিক যদি চইল কনজাৰ্ভেশ্যন আৰু আমাৰ লগতে ইৰিগেশ্যন বিভাগকো লৈ এগ্ৰিকালচাৰ বিভাগে যদি সভা কৰে খুব ভাল হ'ব মৃণাল শইকীয়া ডাঙৰীয়াই এটা গুৰুত্বপূৰ্ণ বিষয় কৈছিল যে ফৰেষ্ট ডিপাৰ্টমেণ্টকো মাতিব লাগে হয়তো প্ৰত্যেক সমষ্টিত প্ৰয়োজন হ'ব পাৰে মই আৰু 5 ছেকেণ্ড কম আমাৰ মৰিনী সমষ্টিত গিবন অভয়াৰণ্য আছে য'ত গিবন অভয়াৰণ্যৰ পৰা হাতী ওলাই প্ৰায় 1000 বিঘা মাটি এতিয়াও ৰাইজে খেতি কৰিব পৰা নাই সেনে আমাৰ যদি ফৰেষ্ট ডিপাৰ্টমেণ্টক লৈ পেলাই যদি আমি আগবাঢ়োঁ নিশ্চয় আমি আমাৰ যিসকল খেতিয়কে খেতি কৰিব পৰা নাই এই খেতিয়কসকলক আমি খেতি কৰাৰ এটা সুবিধা কৰি দিব পাৰিম মই বিশেষ আৰু নকৈ মই সামৰিব বিচাৰিছোঁ মাননীয় ডেপুটি স্পিকাৰ ছাৰ আপুনি ক'বলৈ সুযোগ দিয়াৰ বাবে মই আপোনাকো ধন্যবাদ জনাই আমাৰ দলকো ধন্যবাদ জনাই বিৰোধীয়ে যি কৰ্তন প্ৰস্তাৱ আনিছে ইয়াক বিৰোধিতা কৰি পেলাই মই বক্তব্য সামৰিছোঁ থেংক ইউ মাননীয় সদস্য ডক্টৰ ৰফিকুল ইছলাম আপোনালোকৰ 3গৰাকী স্পিকাৰ আছে আৰু 10 মিনিট টাইম আছে গতিকে টাইমটো কেনেকুৱা 2-3 মিনিটমানকৈ ক'লে সকলোৱে পাৰিব মাননীয় উপাধ্যক্ষ মহোদয় কৰ্তন প্ৰস্তাৱৰ সমৰ্থনত মই দুআষাৰ কম আপুনি সুবিধা দিয়াৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমখন কৃষি প্ৰধান ৰাজ্য আমি সকলোৱে জানো অলমষ্ট 70% ইয়াৰ পপুলেশ্যন কৃষি কামৰ লগত জড়িত আৰু গোটেই অসমত আপোনাৰ কৃষি য'ত ক্ৰপছ হয় লেণ্ড আমাৰ আছে যেটো ষ্টেটিষ্টিকেল হেণ্ডবুকছত দিয়া ৰিপৰ্ট হিচাপে 39,74,812 হেক্টৰ মাটিত কৃষি আমি কৰিব পাৰোঁ ইমানখিনি লেণ্ড কিন্তু যেটো আমি ৰিপৰ্ট দেখিছোঁ ইয়াৰ প্ৰডাকশ্যন অফ ফুড এণ্ড নন ফুড ক্ৰপছ যেটো কভাৰ্ড কৰে যি এৰিয়া 2020 আৰু 21ৰ যেটো ডাটা দিছে 2020 চনত যিমান খেতি বাতি হৈছিল 21ত গৈ তাতকৈ কম কৰিছে মানুহে যেটো এৰিয়া কভাৰ কৰিছে ঠিক প্ৰডাকশ্যনতো আপোনাৰ 2019-20ত যিমান প্ৰডাকশ্যন হৈছিল অলমষ্ট 20-21ত গৈ প্ৰায় মেজৰ ক্ৰপছবিলাকৰ হেৰি কমিছে পাৰ্চেণ্টেজ ৱাইজ আপোনাৰ অটমন ৰাইচ কওক উইণ্টাৰ ৰাইচ কওক ৱেট আপোনাৰ আটা আমি কওক কটন জুট ইভেন ভেজিটেবল ফ্ৰুটছ এই মূল যিখিনি খেতি আমাৰ হয় 2019-20ত যিমান খেতি আমাৰ প্ৰডাকশ্যন হৈছিল তাতকৈ 2020-21ত গৈ কমিছে যিমান এৰিয়া কভাৰ কৰি 19-20ত খেতি কৰিছিল তাতকৈ পৰিমাণে 20-21ত গৈ কম খেতি কৰিছে বছৰে বছৰে বাঢ়িবহে লাগে কিন্তু আমাৰ কিছু পৰিমাণে কমিছে এই বিষয়ে মন্ত্ৰী মহোদয়ক মই দৃষ্টিগোচৰ কৰিম যে আমাৰ যাতে প্ৰত্যেক বছৰ আমি বেছিকৈ আৰু যেহেতু আমাৰ হাতত 39-40 লাখ হেক্টৰ মাটি আছে ইমানখিনি খেতি কৰা নহয় আৰু কেনেকৈ বঢ়াই যাব পাৰোঁ আমি কিন্তু ইয়াৰ কাৰণে বহুকেইটা সমস্যাও আছে এতিয়া ইৰিগেশ্যন এগ্ৰিকালচাৰ আণ্ডাৰত নহয় বেলেগ এটা ডিপাৰ্টমেণ্ট কিন্তু অসমৰ যদি আমি কৃষি ভূমি ইৰিগেটেড লেণ্ড যদি আমি দেখোঁ কৃষি যিখিনি কভাৰ্ড কৰে এৰিয়া 7% এৰিয়াই হ'ব যিখিনি ইৰিগেটেড হয় বাকীখিনি কিন্তু ইৰিগেটেড নহয় গভৰ্ণমেণ্টে দিয়া ৰিপৰ্ট এইটো মই দিয়া ৰিপৰ্ট নহয় মাননীয় উপাধ্যক্ষ মহোদয় আৰু সাংঘাতিক কথা হ'ল 2019-20 আৰু 20-21 19-20ত যিমান এৰিয়া ইৰিগেটেড আছিল 20-21ত গৈ তাতকৈ কমিছেহে বছৰ বছৰ বাঢ়িবহে লাগে আমি এনেকুৱা প্লান প্ৰগ্ৰাম ল'ব লাগে যে এইবাৰ যদি আমাৰ ইৰিগেটেড এৰিয়া 2 লাখ হেক্টৰ আছে অহা বছৰ আমি 3 লাখ কৰিম অহা বছৰ 4 লাখ কৰিম যেহেতু আমি 40 লাখলৈকে কৰিব লাগিব কিন্তু এইটো আমি লক্ষ্য কৰিছোঁ মাত্ৰ 2 লাখ গোটেই অসমত 2,97,562
হেক্টৰ ভূমিহে ইৰিগেটেড আউট অফ 39-40 লাখ হেক্টৰৰ মাজত এইখিনি হিচাপ কৰিলে 7 পইণ্ট সামথিং এৰিয়াহে আমাৰ হয়। গতিকে আমি যিটো আমাৰ শ্লোগান যে খেতিয়কৰ আয় আমি দুগুণ বঢ়াম, এইখিনি বঢ়াবলৈ হ'লে খেতিয়কক আমি ভাল চিটছ দিব লাগিব। যোৱা বছৰ আমি দেখিছোঁ প্ৰত্যেক বছৰ হৈ থাকে, অকল মোৰ সমষ্টিত নহয় গোটেই অসমত ধান পতান ওলাইছে আৰু অন্যান্য শস্য এনেকুৱা নষ্ট হৈছে। মোৰ জনিয়াৰ বিভিন্ন জায়গাত কান্দাপাৰা মোৰ আন্দোলন কৰিছে মানুহে, বৰডাঙাত আন্দোলন কৰিছে, বৰপাটা ধুবুৰী বিভিন্ন জায়গাত এই ধানৰ চিটছবিলাক পতান ইমান কষ্ট কৰি যেতিয়া তেখেতসকলে খেতি কৰে মূৰকত গৈ যেতিয়া পতান হয় এই বস্তুবিলাক কিন্তু সিৰিয়াছলি ল'ব লাগে। 2,000 টকা বছৰত দি দিয়া বা 2,000, 6,000 বছৰত দিয়া ডাঙৰ কথা নহয়। এই কৃষকে 10 বিঘা যেতিয়া খেতি কৰে গোটেইখিনি যেতিয়া ধ্বংস হৈ যায় লাখ লাখ টকা তেখেতৰ লছ হয়। গতিকে 2,000 নিদি সিডস যদি আমি ভাল দিওঁ, সময়মতে ফার্টিলাইজার আমি প্রোভাইড করু, ফার্টিলাইজার সম্পর্কে আমি আলোচনা করেছিলো, মাননীয় মন্ত্রী মহোদয় নিশ্চয় কিছু পদক্ষেপ লৈ আছে। কিন্তু এতিয়া মাননীয় উপাধ্যক্ষ মহোদয় হৈ আছে কি সৰু সুৰা যে দোকান তাতে ছাপা পৰি আছে, য'ত ঘোটালা হৈ আছে য'ত কি হৈ আছে সেইখিনি হোৱা নাই। আৰু এটা বস্তু মই মন্ত্ৰী মহোদয় দৃষ্টিগোচৰ কৰিম, নামৰূপ আমাৰ ফার্টিলাইজার কোম্পানিৰ পৰা বা ইফকোৰ পৰা ইউৰিয়াৰ লগত তেখেতে আৰু অতিৰিক্ত কিছু সামগ্ৰী জবৰদস্তি আপোনাৰ হোলসেলারক দি দিয়ে। ইউৰিয়াৰ দাম হল 265, তাৰ লগত সয়েল দিয়ে আৰু কিবা মেডিসিন দিয়ে, সেইবিলাক খেতিয়কে ব্যৱহাৰ নকৰে নলয়। কিন্তু এইখিনি যেতিয়া কোম্পানিৰ পৰা তেখেতসকলৰ নিউ প্ৰডাক্ট হোলসেলারক দি দিয়ে, হোলসেলার রিটেলারক দি দিয়ে, রিটেলারে যেতিয়া কৃষকে তেখেতসকলৰ পৰা নলয়, কৃষকটো এখতিয়াৰ মই ইউৰিয়া ল'ম, মই বেলেগ মেডিসিন নলওঁ, মোৰ খেতিত মই ব্যৱহাৰ নকৰোঁ, তেতিয়া সেই মেডিসিনখিনি দোকানত পেলাই থয় আৰু তাৰ যিখিনি মূল্য সেই মূল্যটো ইউৰিয়াৰ ওপৰত ধৰি দিয়ে, যাৰ কাৰণে 250 ইউৰিয়া 500 টকা হয় আৰু কেৰিং চাৰ্জ ইত্যাদি ইত্যাদি গৈ গৈ লাভৰ অংশলৈ 600-700 টকাত বিক্ৰী কৰে। আচল কথা হ'ল এইটো। গতিকে মই আপোনাৰ যোগেদি মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ, কোম্পানিয়ে নতুন প্ৰডাক্ট কৰিছে, আমাৰ সাইন্টিস্ট আমাৰ বিষয়াসকলক দি মানুহক এইবিলাক কৰি দেখাওক যে এইটো মেডিসিন এইটো সয়েল দিলে খেতিৰ কাৰণে ভাল লাভ হ'ব, মানুহে স্বইচ্ছাই ল'ব। কিন্তু জবৰদস্তি এই বস্তুখিনি বঢ়াই দি কৃষকৰ পৰা কোটি কোটি টকা লৈ থকা হৈছে বা তাতে কিবা চলি আছে, এইখিনি বন্ধ হ'ব লাগে। কোম্পানি যাতে এনেকুৱা ধৰণৰ জবৰদস্তি কৰি নিদিয়ে, এইটো ডিপাৰ্টমেণ্টে মাননীয় উপাধ্যক্ষ মহোদয় এইখিনি দৃষ্টি দিব লাগে। আমি লক্ষ্য কৰিছোঁ যোৱা দিনবোৰত ডিপাৰ্টমেণ্ট আপোনাৰ কৃষি ডিপাৰ্টমেণ্টত এতিয়া পাঞ্জাব আৰু হাৰিয়ানা উত্তৰ প্ৰদেশত যদি আমি চাওঁ অকল ট্ৰেক্টৰ নহয় আৰু যিবিলাক ফাৰ্ম মেচিনাৰিজ আছে তেখেতসকল কিমান উন্নত মানৰ ফাৰ্ম মেচিনাৰিজ ইউজ কৰিছে। আমাৰ অসমত কিন্তু সেইবিলাক দুই এটাই আহি পাইছে, এতিয়ালৈকে আহি পোৱা নাই। মই শেষ কৰিছোঁ। গতিকে ডিপাৰ্টমেণ্টে যাতে গুৰুত্ব দিয়ে যে এই ফাৰ্ম মেচিনাৰিজবিলাক ইউজ কৰি কৃষকে যাতে লাভান্বিত হয়। আৰু এতিয়া ফল ফ্ৰুটছৰো খেতি কৰা হৈছে, ষ্ট্ৰবেৰী আদি কৰি বিভিন্ন বেৰী এইবিলাক বাহিৰৰ পৰা পুলি আনে, ষ্ট্ৰবেৰী বহুত টকা তেখেতসকলে ইনভেষ্ট কৰিব লগা হয়। আমাৰ ল'ৰা এইবিলাক কৰি আছে। এইবিলাক যদি কৃষি ডিপাৰ্টমেণ্টে চিন্তা কৰি আমাৰ ইয়াৰ পৰা যোগান দিব পাৰে কৃষকৰ বহুত লাভ হ'ব। গতিকে মই সদশেষত মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ, ধান MSPত ক্ৰয় কৰা আৰম্ভ কৰিছে, বাকী সামগ্ৰীবিলাকো আপোনাৰ গেহু, মৰাপাট, আলু বা আৰু অন্যান্য বস্তু আমাৰ যিবিলাক আছে ধানৰ লগত সৰিয়হ, মাটিমাহ বা এইবিলাক পালচেছ এইবিলাকো আপোনাৰ MSPত ক্ৰয় কৰাৰ বন্দোবস্ত কৰক, কৃষকক উচিত মূল্য দিয়ক, তেতিয়াহ'লেহে দুগুণ বাঢ়িব। আৰু আমাৰ ফালেতো বৰপেটা ধুবুৰীত দেখিছোঁ 3টা ক্ৰপছ কৰে, কিন্তু অসমত বহুত জায়গা দেখিছোঁ এটা ক্ৰপছে এটা খেতি হয়, বাকী সময় নাথাকে। গতিকে সেইবিলাক অঞ্চলত কেনেকৈ 2টা খেতি কৰিব পাৰোঁ, 3টা কৰিব পাৰোঁ, তেনেকুৱা ধৰণৰ পৰিকল্পনা ডিপাৰ্টমেণ্টে হাতত ল'ব লাগে। এইটো নকৰি সেই দুখীয়া অঞ্চলৰ চৰৰ মানুহখিনিক উঠাই দি তাতে ফাৰ্ম কৰিব, 3টা ক্ৰপছ কৰি চৰকাৰক তেখেতসকলে টেক্স দি আছে, চৰকাৰৰ ভঁৰাল টনকিয়াল কৰি আছে, আমাৰ কৃষি ডিপাৰ্টমেণ্টটো তেখেতসকলে চৰচবজ কৰি আছে, গ্ৰীনাৰী কৰি আছে। সেইসকলকো উচ্ছেদৰ নামত উচ্ছেদ কৰি তাতে গভৰ্ণমেণ্টে ফাৰ্ম কৰিব লাগিব, গভৰ্ণমেণ্টে কৰিব নালাগে, খেতিয়কেই কৰিব। তেখেতসকলক সা সুবিধাখিনি যদি আমি দিওঁ তেতিয়া লাভান্বিত হ'ব। অসমৰ যি অঞ্চলত এটা ক্ৰপ হয় তাৰ ল'ৰা ছোৱালীক ইনভলভ কৰি সেইখিনিক ট্ৰেইন আপ কৰি সেইখিনিক আপোনাৰ বুজাই যদি 2টা 3টা ক্ৰপছ যদি আমি তাতে কৰিব পাৰোঁ আমাৰ ডিপাৰ্টমেণ্টটো বহুত আগুৱাই যাব। এইখিনি কৈ মাননীয় অধ্যক্ষ মহোদয় মই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। থেংক ইউ। মাননীয় সদস্য দুৰ্গা দাস বড়ো এবচেণ্ট। মাননীয় সদস্য কৃষ্ণেন্দু পল 5 মিনিটমানত শেষ কৰিব আৰু বহুত কেইগৰাকী আছে একমোডেট কৰিব পৰা যাব। মাননীয় উপাধ্যক্ষ মহোদয়, কর্তন প্রস্তাবের উপর আমাকে বলতে দেওয়ার জন্য ধন্যবাদ। আজকে
যারা কর্তন প্রস্তাব এনেছেন তার বিরোধিতা করে আমি মন্ত্রী মহোদয়ের যে গ্রান্ট উপস্থাপন করেছেন তা সমর্থন করে আমি বক্তব্য উপস্থাপন করছি। একটা পংক্তি আছে, হেতা নয় অন্য কোথা অন্য কোনখানে। এই মনোবৃত্তি ত্যাগ করে আসুন উন্নয়নের জয়গান গাই। অধ্যক্ষ মহোদয়, আমাদের সর্বকালের শ্রেষ্ঠ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহাশয় এবং আমাদের কৃষি মন্ত্রী অতুল বরা মহাশয়, ওনাদের যে প্রয়াস যে আসাম কৃষিক্ষেত্রে যাতে সমগ্র ভারতবর্ষের অন্যান্য রাজ্যের সঙ্গে তুলনা দিয়ে চলতে পারে তার জন্য যে প্রয়াস চালিয়ে যাচ্ছেন তাই অত্যন্ত প্রশংসনীয়। বিশেষ করে আমরা ভাগ্যবান আসামের লোক যে আমাদের আসামের 30.50 লাখ হেক্টর কাল্টিভেটেড ল্যান্ড আছে এবং আমরা কৃষিক্ষেত্রে অনেক কিছু করতে পারি। আমাদের মন্ত্রী মহোদয় দিনরাত অক্লান্ত পরিশ্রম করছেন যাতে কৃষিক্ষেত্রে আমরা আরো অনেক এগিয়ে যেতে পারি এবং বিগত বছরে আমাদের মাননীয় মন্ত্রী মহাশয় আমাদেরকে নিয়ে ভিয়েতনাম সফরে গিয়েছিলেন, সঙ্গে আমাদের উপাধ্যক্ষ মহোদয় ছিলেন। আমরা দেখেছি যে ভিয়েতনাম একটা ছোট কান্ট্রি, কিন্তু ওনাদের দেশের হাইয়েস্ট জিডিপি দে আর আর্নিং ফ্রম এগ্রিকালচার সেক্টরে ওনারা অনেক এগিয়ে গেছে। বিশেষ করে ওনারা 3 বার ফসল করে একটা জমির উপর। আমরা এমনও দেখেছি ইন্ডিয়ার থেকে, ভারতবর্ষ থেকে বীজ নিয়ে ওনারা নাম দিয়েছেন ইন্ডিকা এবং ওই রাইস ওনারা আমেরিকাতে এক্সপোর্ট করেন। আর জাপানিকা ওই ভিয়েতনামি প্রোডাকশনে জাপানে এক্সপোর্ট করে, হিউজ অ্যামাউন্ট অফ এক্সপোর্ট মানে রাইস এক্সপোর্ট করে থাকে। বিশেষ করে ওনারা মাটি, ইভেন কি ওভারব্রিজের, ওনাদের দেশে যে ওভারব্রিজ আছে ওভারব্রিজের নিচে যে মাটি আছে এইখানে পর্যন্ত ওনারা মেডিসিনাল প্ল্যান্ট রোপণ করেছেন। প্রত্যেক একটা মাটিকে ওনারা অপব্যবহার করেন। তাই বিশেষ করে অনুরোধ করব যে আমরা 30.15 লাখ হেক্টর এই মাটিকে আমরা যদি ব্যবহার করতে পারি তাহলে আসাম আগামী দিনে এক্সপোর্টিং স্টেট হিসাবে এস্টাবলিশ হবে। মহোদয়, এখন আমার জেলার কথা কিছু বলছি যে আমরা করিমগঞ্জের সিংহভাগ মানুষ এগ্রিকালচারের উপর ডিপেন্ডেন্ট। বিশেষ করে 1,21,453 হেক্টর ভূমির মধ্যে দ্বিফসলি জমি রয়েছে 29,340 হেক্টর, 3 ফসল ফলে 4,384 হেক্টর জমিতে। এখানে 70% থেকে 80% মানুষ নির্ভরশীল এই কৃষির উপর। বিশেষ করে আমার সমষ্টি পাথারকান্দি 80% মানুষ কৃষিজীবী। রয়েছে 18টি বড় চা বাগান। এই বাগানগুলোতে কমপক্ষে 30% মানুষ কৃষিকাজ করে জীবিকা নির্বাহ করছেন, কিন্তু তাদের কোনো নিজস্ব জমি নেই। বাগানের জমিতে ধান সবজি ইত্যাদি ফলায়, যেহেতু তাদের নিজের কোনো জমি নেই তাই কেন্দ্রীয় সরকারের যে 2000 টাকা করে প্রতি 4 মাসে যেটা আমাদের প্রধানমন্ত্রী দিল্লির থেকে পাঠান ওইটারা ওনারা এই সুযোগটা মানে ওনারা নিতে পারছেন না। আর বিশেষ করে ওনাদের যারা কাউন্টেড এগ্রিকালচারিস্ট নয়, বিশেষ করে আমি এই কথাটা এই কারণে বলছি যে 58,130টি কাউন্টেড বেসড অন সেন্সাস 2011 ওনারা ফার্মার হিসাবে ওনাদেরকে স্বীকৃতি দেওয়া আছে, কিন্তু যারা ল্যান্ডলেস শেয়ার ক্রপার এগ্রি লেবার 46,086 নাম্বার আছে ওনারাও যাতে সেই সুযোগটা পায় তার জন্য ব্যবস্থা করা হোক। বিশেষ করে আমাদের যে ফরেস্ট ভিলেজ যেগুলো আছে ট্রাইবাল পিপুল ওনারা সেই সুযোগ নিতে পারছেন না, আমাদের চা বাগানের কৃষকরা সেই সুযোগ পাচ্ছেন না, তাই ওনারা যাতে এই সুযোগ পান এটা মন্ত্রী মহোদয়কে আমি অনুরোধ করছি। আমাদের একটা দুটা জরুরি পয়েন্ট আছে। মাননীয় অধ্যক্ষ মহোদয়, বাজারঘাটে কৃষি বিভাগের একটি ফার্ম হাউস ছিল,
যেটা বর্তমানে জবরদখল। এই জবরদখল জমি হয়েছে, তাতে ইটভাটা বানিয়ে দেওয়া হয়েছে। তাই এটা যাতে ইভিকশন করে এই মাটিটা এগ্রিকালচারাল ফার্ম হাউসে ব্যবহার করা, এই অনুরোধটুকু থাকলো। আর আমাদের পাথারকান্দিতে একটা এডিও সার্কুল যাতে করা হয়। আর আমাদের প্রিয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহাশয় বরাক উপত্যকায় একটা এগ্রিকালচার ইউনিভার্সিটি পাথারকান্দিতে এস্টাবলিশ করার কথা উনি বলেছিলেন। তো আগামী দিনে যাতে বরাক উপত্যকায় এগ্রিকালচার ইউনিভার্সিটিটা অতি সত্বর হয়, তাতে আমরা বরাক উপত্যকা আরও এগিয়ে যাবে। আর আমাদের করিমগঞ্জ যেহেতু বন্দর শহর, আপনারা গেলে দেখবেন যে এইখানে এনসিএলসের যে দাদা বিদ্যা সিং ইংল্যান্ড দাদা বলেছেন, বিধায়ক বন্ধু বলেছেন যে জিঞ্জারের কথা, জিঞ্জার, সাইট্রাস, অরেঞ্জ বাংলাদেশে হিউজ অ্যামাউন্ট এক্সপোর্ট হয়ে থাকে। তাই আমরা যাতে আগামী দিনে বরাক উপত্যকায় এইসব আমরা আরও বিশেষভাবে উৎপাদন করতে পারি, তাহলে আমরা আরও বিশেষভাবে ফরেন কারেন্সি আর্ন করতে পারবো। এই কথাগুলো বলে শেষ করুন। আজকে উপাধ্যক্ষ মহোদয়কে ধন্যবাদ জানিয়ে এবং আমি কর্তন প্রস্তাবের বিরোধিতা করে আমি বক্তব্য শেষ করলাম। নমস্কার। থ্যাংক ইউ। মাননীয় সদস্য গোবিন্দ্র চন্দ্র বসুমতাৰী। মাননীয় উপাধ্যক্ষ মহোদয়, আজি বিৰোধীৰ পৰা অনা কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি মই কৃষি বিভাগটোৰ ওপৰত কিছু বক্তব্য ৰাখিব ধৰিছোঁ। আমি সকলোৱে জানো যে অসম কৃষি প্ৰধান ৰাজ্য, আৰু ইয়াত আমাৰ 86% ৰাইজ মানুহ গাঁও অঞ্চলত থাকে, আৰু গাঁও অঞ্চলত বসবাস কৰা প্ৰায় 70% ৰাইজে খেতিৰ লগত জড়িত হয়। আৰু সেইকাৰণে গ্ৰাম্য অৰ্থনীতি যেতিয়া সবল কৰিব লগা হয়, তেতিয়াহ'লে কৃষি খণ্ডত আমি অধিক গুৰুত্ব দি কাম কৰিব লাগিব। আৰু কৃষি খণ্ডত যদি আমি অধিক গুৰুত্ব দি কাম কৰি আমাৰ গ্ৰাম্য অৰ্থনীতি যদি আমি সবল কৰোঁ, তেতিয়াহ'লে এই ব্যৱস্থাটোৱে আমাৰ ৰাজ্যিক অৰ্থনীতিটো যথেষ্ট সবল কৰিব পাৰিব। মই বিশেষকৈ ধন্যবাদ দিছোঁ যে মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰচেষ্টাত অসমত কৃষি খণ্ডত এটা পৰিৱৰ্তন আনিবৰ কাৰণে চেষ্টা কৰিছে, বিভিন্ন আঁচনি লৈছে, আৰু ইয়াৰ সফল ৰূপায়ণ নিশ্চয় হ'ব। বিশেষকৈ আমি সুখী হ'ব লাগিব যে অসমৰ নাগৰিক হিচাপে যে স্বাধীনতাৰ ৭৫ বছৰ পিছতহে অসমৰ ধান অন্ততঃ FCIৰ বিক্ৰী কৰিব পৰা সুবিধাখিনি এই চৰকাৰে নিদিছে। আৰু ইয়াৰ আগতে আমাৰ খেতিয়কসকলে যথেষ্ট দুখ কষ্ট কৰিব লগা হৈছিল, উচিত মূল্য পোৱা নাছিল। অন্ততঃ এই ব্যৱস্থা হোৱাৰ পিছত আমাৰ ধান খেতিয়কসকলে মিনিমাম ছাপৰ্ট প্ৰাইচখিনি পাব, আৰু অধিক মনোনিৱেশ কৰি ধান খেতি কৰিবৰ কাৰণে ৰাইজ আগ্ৰহী হ'ব। আমাৰ অসমৰ যিখিনি ভূমি আটাই খেতিৰ কাৰণে উপযোগী হয়, ইয়াত আটাই ধৰণৰ খেতি আমি যথেষ্ট সফল হ'ব পাৰোঁ। বেগে সৰিয়হ, শাক পাচলি খেতি, গম ধান, ঘেঁহু, সকলো ধৰণৰ খেতি আমি ইয়াত যথেষ্ট পৰিমাণে পাওঁ। মাত্ৰ আমাৰ অসমৰ অধিবাসীসকলে, অসমৰ ৰাইজে অকল ধানৰ ওপৰত বেছি গুৰুত্ব দি খেতি কৰে, আৰু বিভিন্ন খেতি কৰিবৰ কাৰণে আমাৰ ৰাইজক অলপ প্ৰশিক্ষণ দিয়াৰ প্ৰয়োজন আছে। বিশেষকৈ আমাৰ কৃষি বিভাগৰ যিজন আমাৰ মন্ত্ৰী মহোদয় আছে ওচৰতে, তেখেতক আপোনাৰ জৰিয়তে অনুৰোধ কৰিব বিচাৰিছোঁ যে আমাৰ খেতিয়কসকলক বিভিন্ন বিষয়ৰ খেতিৰ ওপৰত এটা সজাগতা আনিব লাগে, তেখেতসকলক ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিব লাগে। বৰ্তমান যুৱচাম খেতিৰ পৰা যথেষ্ট আঁতৰত থাকে, তেওঁলোক খেতিৰ প্ৰতি আগ্ৰহী নহয়, আৰু তেখেতসকলক যিহেতু চাকৰিৰ যথেষ্ট সমস্যা আছে, আৰু সেইকাৰণে তেওঁলোকক আমি কৃষি কাৰ্যত জড়িত কৰাটো যথেষ্ট
দৰকাৰ বুলি অনুভৱ কৰোঁ কাৰণ কৃষি কাৰ্যই আটাইতকৈ বেছি নিয়োগ দিব পাৰে কাৰণ বৰ্তমান অসমৰ 70% মানুহ যিহেতু খেতিৰ লগত জড়িত হয় আৰু বেছিভাগ জব কৃষি কাৰ্যৰ জৰিয়তে দিব পৰা যায় মাত্ৰ আমাৰ যুৱচামক আমি কৃষিৰ প্ৰতি আকৰ্ষিত কৰিব লাগিলে তেখেতসকলৰ মাজত কৃষি খাতৰ প্ৰতি সজাগতা আনিব লাগিব তেখেতসকলক প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব লাগিব কাৰণ আগৰ যুগত আমাৰ ট্ৰেডিশ্যনেল যিখিনি খেতি কৰাৰ পদ্ধতি সেইখিনি পদ্ধতিত তেওঁলোকক আমি আকৰ্ষণ কৰিব পৰা নাযাব সেইকাৰণে যিহেতু আমি কৃষি ক্ষেত্ৰত এটা বিপ্লৱ আনিব বিচাৰিছোঁ আধুনিকীকৰণৰ ব্যৱস্থা চিন্তা চৰ্চা কৰি বৰ্তমান চৰকাৰে কাম কৰিবৰ কাৰণে প্ৰস্তুত হৈছে সেইকাৰণে আমাৰ যুৱচামক কৃষি কাৰ্যালয়ত জড়িত কৰিব লাগিব আৰু জড়িত কৰিব লাগিলে তেওঁলোকক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থাখিনি কৰিব লাগিব আমি বিশেষকৈ বিটিআৰ চৰকাৰে যোৱা বছৰ এটা সিদ্ধান্ত লৈছে কৃষি ক্ষেত্ৰত আমাৰ খেতিয়কসকলক সকাহ কৰিবৰ কাৰণে আৰু সেই সিদ্ধান্ত মৰ্মে আমি বৰ্তমান প্ৰতিটো কাউন্সিল সমষ্টিত একোটা ফাৰ্ম মেচিনাৰী বেংক আৰম্ভ কৰিছোঁ আৰু এই বেংকত আমি ট্ৰেক্টৰ ধান কটা মেচিন ধান মৰণা মৰা মেচিন আমাৰ চৰকাৰী হিচাপে ৰাখিছোঁ আৰু যিসকল খেতিয়ক ইচ্ছা কৰে তেওঁলোকে কম ভাড়াত এইখিনি নি নিজৰ কামত ব্যৱহাৰ কৰিব পাৰে পৰৱৰ্তী সময়বিলাকত আমি প্ৰতিটো পঞ্চায়ত এলেকাসমূহত একোটা ফাৰ্ম মেচিনাৰী বেংক খোলাৰ এটা সিদ্ধান্ত লৈছোঁ বৰ্তমান মাত্ৰ আমি এটা কাউন্সিল সমষ্টিত এটা ফাৰ্ম মেচিনাৰী বেংক আৰম্ভ কৰিছোঁ আৰু এইখিনি আমি যদি সফলকৈ ৰূপায়ণ কৰিব পাৰোঁ আমাৰ বিশ্বাস যে অন্তত আমি খেতিয়কসকলক যথেষ্ট সকাহ কৰিব পাৰিম আমাৰ খেতিয়কসকল যথেষ্ট উপকৃত হ'ব আৰু কৃষি যথেষ্ট উন্নতি হ'ব আমাৰ গোটেই বিটিআৰ অঞ্চলত যিখিনি মাটি আছে যিখিনি ভূমি আছে ইয়াত আমি বিভিন্ন ধৰণে খেতি কৰি বিশেষকৈ আজি 4-5 বছৰ মানৰ পৰা আমাৰ তৰমুজ খেতি যথেষ্ট কৰা হৈছে আৰু ইয়াৰ দ্বাৰা যথেষ্ট উপকৃত হৈছে আমাৰ বিশেষকৈ আমাৰ য়ং চাম এই কাৰ্যৰ প্ৰতি যথেষ্ট আকৰ্ষিত হৈছে মাত্ৰ মাজতে কৰোণা ভাইৰাছৰ সংক্ৰমণৰ কাৰণে যথেষ্ট লোকচান হৈছিল কিন্তু এইবাৰ যোৱাবাৰতকৈ দুগুণে খেতি কৰা দেখিছোঁ আৰু আশা কৰিছোঁ এইবাৰ বতৰ যদি ভালে থাকে নিশ্চয় সফল হ'ব আৰু আমাৰ খেতিয়কসকল যথেষ্ট উপকৃত হ'ব তাৰোপৰি আমাৰ অঞ্চলত আৰু এটা খেতি যথেষ্ট আগ্ৰহেৰে আমাৰ যুৱচামে কৰিছে সেইটো হ'ল ড্ৰেগন ফ্ৰুট আজি বহুতেই ইয়াৰ দ্বাৰা উপকৃত হৈছে কাৰণ বজাৰত মূল্য পাইছে আৰু আমি আশা কৰিছোঁ অহা দিনবিলাকত আমাৰ অধিক খেতিয়কে ইয়াৰ প্ৰতি আগ্ৰহী হ'ব আগবাঢ়ি আহিব ষ্ট্ৰবেৰী খেতি যথেষ্ট উপকৃত হোৱা দেখিবলৈ পাইছোঁ আৰু মোৰ এণ্ড মোৰ আমাৰ খেতিয়কসকলে ষ্ট্ৰবেৰী খেতি আৰু ড্ৰেগন ফ্ৰুটৰ খেতি কৰিবলৈ আগবাঢ়ি আহিছে এই ক্ষেত্ৰত আমি চৰকাৰৰ পৰা তেওঁলোকক বিশেষ সকাহ দিব পৰা নাই কাউন্সিল চৰকাৰ হিচাপে কিন্তু তথাপিও তেওঁলোকে নিজাববীয়াকৈ যিখিনি প্ৰচেষ্টাৰে আগবাঢ়িছে আমি সুখী হৈছোঁ বিশেষকৈ আজি মাননীয় উপাধ্যক্ষৰ জৰিয়তে কৃষি মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিব বিচাৰিছোঁ যে ড্ৰেগন ফ্ৰুট ষ্ট্ৰবেৰী আৰু অন্যান্য যিখিনি হৰ্টিকালচাৰ আমাৰ খেতি চলি আছে সেইবিলাকে যাতে অধিক উৎসাহ কৰিবৰ কাৰণে চৰকাৰৰ তৰফৰ পৰা তেওঁলোকক কিছু সাহায্য আগবঢ়োৱাৰ ব্যৱস্থাখিনি কৰে আমি চৰকাৰক বিশেষকৈ ধন্যবাদ দিব লাগিব যে আগৰ দিনবিলাকত আমি দেখিছিলোঁ আমাৰ খেতিয়কসকল যথেষ্ট লোকচান ভৰিব লগা হয় বিশেষকৈ বানপানী হ'লে বা কেতিয়াবা কিছুমান বেমাৰ আজাৰত আমাৰ খেতি নষ্ট হ'লে তাৰ বিনিময়ত একো ঘূৰি পোৱা নাছিল কিন্তু বৰ্তমান চৰকাৰে যিটো ফচল ইঞ্চুৰেঞ্চৰ ব্যৱস্থা কৰিছে তাৰ জৰিয়তে অন্ততঃ আমাৰ খেতিয়কসকল লোকচানৰ পৰা অলপ হাত সাৰিব পৰা অন্ততঃ যিখিনি খেতি লোকচান হৈছিল তাৰ পৰা কিছু মূল্য ঘূৰাই পাব পৰা হৈছে এই ক্ষেত্ৰত আমি বিশেষকৈ অসম চৰকাৰক ধন্যবাদ দিছোঁ যে এনেকুৱা এটা ব্যৱস্থা কৰিছে
যাৰ জৰিয়তে আমাৰ খেতিয়কসকল অন্ততঃ অধিক লোকচানৰ পৰা নিজকে ৰক্ষা কৰিব পৰা ব্যৱস্থাখিনি পাইছে। বৰ্তমান অসমত বেছিভাগ খেতিয়কে কেমিকেল ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰা দেখিবলৈ পাইছোঁ। তাৰ ফলত আমাৰ কিছু অসুবিধাও নহয়, বিশেষকৈ স্বাস্থ্যজনিত কাৰণত কিছুমান অসুবিধাও আহি পৰে। আৰু সেইকাৰণে ইয়াৰ বিকল্প ব্যৱস্থা কৰিবৰ কাৰণে বিশেষকৈ কৃষি বিভাগৰ মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব বিচাৰোঁ যে অসমত আমাক অকল কেমিকেল ফাৰ্টিলাইজাৰৰ ওপৰত নিৰ্ভৰ নকৰি আমি যদি অৰ্গেনিক ফাৰ্টিলাইজাৰ ইউজ কৰাৰ জৰিয়তে আমাৰ কৃষি খণ্ডত এটা পৰিৱৰ্তন আনিব খোজো, তেতিয়াহ'লে যথেষ্ট আমাৰ কাৰণে স্বাস্থ্যৰ ছেক্টৰত আমাৰ কামত আহিব। বিশেষকৈ ভাৰতৰ ভিতৰত যিহেতু ছিকিমে আটাইতকৈ সফল হৈছে অৰ্গেনিক ফাৰ্মিঙৰ ক্ষেত্ৰত, আমাৰ অসমত অৰ্গেনিক ফাৰ্মিং আনিব লাগে। তাৰ কাৰণে বিশেষকৈ লাৰ্জ স্কেলত অৰ্গেনিক ফাৰ্টিলাইজ প্ৰডাকশ্যন কৰিব পাৰে, বাৰ্মি কম্প'ষ্ট যদি আমাৰ পাব্লিক ছেক্টৰৰ আণ্ডাৰতে যদি ইণ্ডাষ্ট্ৰী গঠন কৰিব পৰা যায়, তেতিয়াহ'লে আমাৰ কাৰণে বহুত কামত আহিব। আৰু এই দিশটোত মনত ৰাখি কাম কৰিবৰ কাৰণে বিশেষকৈ অসম চৰকাৰৰ বিভাগীয় মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিব বিচাৰোঁ। আমাৰ বহুতো মাটি এতিয়াও জলসিঞ্চনৰ পৰা আঁতৰত আছে। বিশেষকৈ আমাৰ কেইবাগৰাকী বিধায়ক মহোদয়সকলে তেওঁলোকৰ বক্তব্য দাঙি ধৰিছে যে যদিও অসমৰ মাটি খুব উৰ্বৰা, যিকোনো খেতি ইয়াত কৰিব পৰা যায়, কিন্তু তাৰ কাৰণে যিখিনি সুবিধা লাগে বিশেষকৈ জলসিঞ্চনৰ ব্যৱস্থা, সেইখিনি ব্যৱস্থা আমাক লাগে। এতিয়াও বহুতো নদ নদী আছে য'ত ক্ষুদ্ৰ আৰু মজলীয়া ধৰণৰ জলসিঞ্চনৰ ব্যৱস্থা কৰিব পৰা যায়। বহুতো ঠাইত দেখা পাওঁ আমাৰ খেতিয়কসকলে আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰৰ জৰিয়তে খেতি কৰে, কিন্তু আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ খেতিৰ কাৰণে ইমান উপযোগী নহয়। সেইকাৰণে ছাৰ্ফেচ ৱাটাৰ যিখিনি জলসিঞ্চনৰ ব্যৱস্থা, নদীৰ পৰা জলসিঞ্চনৰ ব্যৱস্থা যদি কৰা যায়, তেতিয়াহ'লে অধিক খেতি উৎপাদন হ'ব, আমাৰ মাটি নষ্ট হোৱাৰ পৰা বাচিব। এই ক্ষেত্ৰত আমি চৰকাৰক সহযোগ কৰিব লাগিব। ক'ত কেনেকুৱা প্ৰজেক্ট ল'লে ভাল হ'ব সেই বিষয়টোত আমাৰ বিভাগীয় কাৰিকৰী যিসকল ইঞ্জিনিয়াৰ আছে, টেকনিচিয়ান আছে, তেওঁলোকে ঠিক ঠাইত উপযুক্ত ঠাইত যদি কিবা কৰা তেনেকুৱা জলসিঞ্চনৰ বান্ধ নিৰ্মাণ কৰাৰ ব্যৱস্থাখিনি দিয়ে, তেতিয়াহ'লে আমি খুব সুবিধা লাভ কৰিম। আৰু এষাৰ কথা ক'ব বিচাৰিছোঁ যে আমাৰ যিখিনি খেতি উৎপাদন হয় সেইখিনি সংৰক্ষণৰ ব্যৱস্থাৰ কাৰণে আমাক ক'ল্ড ষ্ট'ৰেজ লাগে, আৰু বিশেষকৈ আমাৰ বিটিআৰ অঞ্চলত এই ব্যৱস্থাটো নাই। বিশেষকৈ এই ক্ষেত্ৰত নজৰ দিবৰ কাৰণে আৰু আমাক যথেষ্ট পৰিমাণে ক'ল্ড ষ্ট'ৰেজ বনাই দিবৰ কাৰণে আমাৰ বিভাগীয় যিজন মন্ত্ৰী আমাৰ তেখেতক অনুৰোধ কৰিছোঁ। আৰু এইখিনি বক্তব্যৰে আজি বিৰোধী পক্ষই অনা কৰ্তন প্ৰস্তাৱৰ মই বিৰোধিতা কৰি মোৰ বক্তব্য সামৰিছোঁ। মাননীয় সদস্য মনোৰঞ্জন তালুকদাৰ। মাননীয় ডেপুটি স্পীকাৰ ছাৰ, কৃষিৰ ওপৰত আমি কৰ্তন প্ৰস্তাৱ আনিছোঁ, কাৰণ কৃষি বিভাগ আমাৰ অৰ্থনীতিৰ এক মেৰুদণ্ড। কিন্তু এই বিভাগটো যেনেধৰণে চলিছে বা কৃষি সম্পৰ্কত যি নীতি নিৰ্ধাৰণ তেওঁলোকে কৰিছে, এই নীতিয়ে স্বাভাৱিকতে অসমৰ কৃষকক কোনোপধ্যে লাভৱান্বিত নকৰে বুলি মই ভাবোঁ। এতিয়া ডাঙৰ কথাটো হৈছে MSPক লৈ পেলাই, ধান ক্ৰয়ক লৈ পেলাই চৰকাৰী পক্ষৰ বিধায়কসকলে খুব উচ্চ প্ৰশংসাৰে চৰকাৰক ঘূৰাই দিব বিচাৰিছে। কিন্তু মই মনত পেলাই দিব খুজিছোঁ, ভাৰতবৰ্ষৰ কৃষকে এক বছৰ দিল্লী ঘেৰাও কৰি ৰাখি MSP প্ৰয়োগ কৰাৰ কাৰণে যি আন্দোলন কৰিছিল, আন্দোলনৰ ফলত আজি MSPৰ বিষয়টো ওপৰলৈকে আহিছে, চৰকাৰে গুৰুত্ব দিছে, মই ভাল পাইছোঁ। কিন্তু এই MSP যাতে নিশ্চিত হয় তাৰ কাৰণে এখন কেন্দ্ৰীয় আইন আনি পেলাই আজিও MSPক আইনগত পদ্ধতিৰ মাজত আবদ্ধ কৰাৰ ব্যৱস্থাটো চৰকাৰে কৰা নাই। ফলত আমাৰ ৰাজ্যবিলাকত এক নিৰ্দেশিকাৰ মাজেদি, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নিৰ্দেশিকাৰ মাজেদি MSPটো প্ৰয়োগ হৈ আছে। কিন্তু এতিয়া ধানৰ পৰা আৰু এক্সটেণ্ড কৰি আৰু অন্য কৃষকৰ উৎপাদিত ফচলত MSP নিশ্চিত কৰাৰ কথাটো আলোচনা বিলোচনা হৈছে, নিশ্চয় এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। আন এটা কথা মই ক'ব বিচাৰিছোঁ, আজি কৃষিভূমি আমাৰ ৰাজ্যখনত যথেষ্ট পৰিমাণে সংকুচিত হৈছে। গৰাখহনীয়াৰ কাৰণে কৃষিভূমি গৈছে, নদীৰ বুকুত যা গৈছে, বনিয়াৰ দ্বাৰা হাইৱেৰ কাষে কাষে কৃষিভূমিত
আজি আগ্ৰাসন চলিছে, কৃষিভূমি সংকুচিত কৰা হৈছে। আনফালে আমি দেখিছোঁ যে এই কৃষিভূমিৰ ক্ষেত্ৰতে আজি চৰকাৰেও এনেকুৱা কিছু কিছু পদক্ষেপ গ্ৰহণ কৰিছে য'ত কৃষিভূমি আকৌ বেছি সংকুচিত হৈ যোৱাৰ সম্ভাৱনাই প্ৰকট হৈ উঠিছে। আমি কামৰূপ জিলাৰ দদৰীয়া পচৰীয়া এই শিঙিমাৰী অঞ্চলত 450 বিঘা মাটি আজি আমি গম পাইছোঁ যে NRLৰ টাৰ্মিনেল গঠন কৰাৰ কাৰণে এইখিনি মাটি একুইজিশ্যন কৰিব ওলাইছে, অধিগ্ৰহণ কৰিবলৈ ওলাইছে। এই 450 বিঘা কৃষিভূমি, যি কৃষিভূমিত 3টা শস্য হয়, বছৰত 3বাৰ 3 শস্য হয়, এই ভূমি আজি অধিগ্ৰহণ কৰিছে। ঠিক আছে, NRLৰ আজি টাৰ্মিনেলৰ প্ৰয়োজন আছে। NRLৰ টাৰ্মিনেল এটা সুবিধাজনক জেগাত য'ত কৃষিভূমি তেনেকৈ অধিগ্ৰহণ কৰিব নালাগে, তাতে যদি প্ৰতিস্থাপন কৰে আমাৰ ক'ব লগা বিশেষ নাথাকে, টাৰ্মিনেল নিশ্চয় লাগিব। কিন্তু একেবাৰে গুৱাহাটীৰ কাষতে শিঙিমাৰী বজাৰৰ বেঙেনা খাই আমি ডাঙৰ দীঘল হৈছোঁ, এতিয়াও তাৰ কদৰ সাংঘাতিকভাৱে আছে। ইমান শস্য উৎপাদন কৰে। এই আজি শিঙিমাৰীৰ এই 450 বিঘা মাটি অধিগ্ৰহণ কৰাৰ কাৰণে চৰকাৰেও আজি ব্যৱস্থা লৈছে। এনেধৰণে আজি কৃষি মাটি যদি সংকুচিত হয়, কৃষিভূমি যদি সংকুচিত হয়, ভৱিষ্যতে কিন্তু অসমৰ কৃষকৰ এক বিপদত পৰিব। আজি অসমৰ কৃষকে মাটি পেলাই থৈছে, শস্য নকৰে, এই ধৰণৰ অভিযোগ সঘনাই উত্থাপিত হৈছে। কিন্তু কৃষকে আজি কৃষিৰ পৰা কিয় নিজকে উচ্ছেদিত কৰিছে, কিয় আঁতৰি আহিছে, এই কথা বতৰাবিলাকো চাব লাগিব। কাৰণ আজি কৃষি উৎপাদন যদি লাভজনক নহয়, কৃষি উৎপাদনৰ ক্ষেত্ৰত সঁজুলিৰ ক্ষেত্ৰত থকা ছাবচিডি যদি বছৰে বছৰে কমাই দিয়া হয়, তেতিয়াহ'লেতো স্বাভাৱিকতে কৃষকে কেলেই খেতি কৰিব, খেতি নিশ্চিতভাৱে নকৰিব আৰু খেতিৰ পৰা আঁতৰি আহি পেলাই আজি আনঅৰ্গেনাইজ ছেক্টৰত তেওঁলোকে লেবাৰ হিচাপে জীৱন নিৰ্বাহ কৰাৰ বাহিৰে অন্য গত্যন্তৰ তেওঁলোকৰ সন্মুখত নাই। সেইকাৰণে কথাটো হৈছে কৃষিৰ উন্নয়নৰ কাৰণে এই কৃষি সঁজুলিৰ ক্ষেত্ৰত যদি ছাবচিডি কৰ্তন নকৰি ছাবচিডি বৃদ্ধি কৰা হয়, আৰু মই পূৰ্বতো কথাটো কৈছিলোঁ, কৃষকৰ যাতে উৎপাদিত ফচল বিক্ৰী কৰাৰ কাৰণে মাৰ্কেট ডেভেলপ কৰা যায়, সম্ভৱ হ'লে পঞ্চায়ত ৱাইজ যদি মাৰ্কেট ডেভেলপ কৰা যায় আৰু সেই মাৰ্কেটৰ কানেক্টিভিটি যদি ডেভেলপ কৰা যায়, সহজে যাতে কৃষকৰ উৎপাদিত ফচল যাতে বজাৰলৈকে আহিব পাৰে, এইটো কৰিবৰ কাৰণে গুৰুত্ব যদি আৰোপ কৰা যায়, তেতিয়াহ'লে আমি নিশ্চিতভাৱে অসমৰ কৃষকৰ সমস্যা, অসমৰ কৃষি, এই কৃষিৰ উন্নতিটো আমি সাধন কৰিব পাৰিম। এই ক্ষেত্ৰতে মই এটা কথা ক'ব খুজিছোঁ যে কৃষি বিভাগত যদি পৰ্বতক্ৰমান দুৰ্নীতি চলি আছে, এই দুৰ্নীতি আজি নিয়ন্ত্ৰণ হোৱা দৰকাৰ। সাৰৰ সমস্যা লৈ পেলাই আমি আগতে আলোচনা বিলোচনা কৰিছিলোঁ। কৃষিমন্ত্ৰী উদ্যোগ লৈছে, চৰকাৰে এটা CID এনকুৱাৰী দিছে। মই আদৰণি জনাইছোঁ CID এনকুৱাৰীটো হওক, কিন্তু মই সিদিনাখন সদনত যিটো বিষয় উত্থাপন কৰিলোঁ জনৈক বিষয়াৰ বিৰুদ্ধে, সেইটো নকৰি তেওঁৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰি এতিয়া ৰিটেইলাৰবিলাকৰ ওপৰত এটা অত্যাচাৰ চলাইছে। জিলা প্ৰশাসনৰ ADC এজন, আকৌ এইজন দুৰ্নীতিগ্ৰস্ত বিষয়াক লৈ গৈ পেলাই ৰিটেইলাৰৰ দোকানে দোকানে গৈ পেলাই হামলা কৰিছে, আৰু এতিয়া সমস্ত বৰপেটা জিলাত ৰিটেইলাৰবিলাকে দোকান বন্ধ কৰি দিছে। ধৰিব লাগে কাৰোবাক, এই দুৰ্নীতিগ্ৰস্ত বিষয়াক কৰায়ত্ব কৰাৰ কাৰণে তদন্ত নকৰি জিলা প্ৰশাসনৰ সহযোগত এই বিষয়াজনক লৈ গৈ পেলাই ৰিটেইলাৰৰ ওপৰত এটা আক্ৰমণ চলাইছে। এই ভয়ংকৰ অৱস্থাটো সৃষ্টি হৈছে। সেইকাৰণে অধ্যক্ষ মহোদয়, মই অলপ সময় ল'ব বিচাৰিছোঁ। আজি এই যে সময় শেষ হৈছে, কণ্ট্ৰোল কৰিম নিশ্চিতভাৱে। মাটিৰ পাত্তাৰ প্ৰশ্নটো আজি কোৱা হৈছে কেতিয়াবা খিলঞ্জীয়াক মাটি দিব, খিলঞ্জীয়াক মাটি দিব। প্ৰকৃতাৰ্থত অসমৰ মাটি জৰীপ কৰি পেলাই আৰু য'ত কৃষকে বহি আছে, বছৰৰ পিছত বছৰ বহি আছে, বনাঞ্চল আইনখন আজি সঠিকভাৱে তাক প্ৰয়োগ কৰা নহ'ল। সেই অঞ্চল যিসকল কৃষক বছৰ বছৰ বহি আছে, 50 বছৰ 60 বছৰ বহি আছে, সেই কৃষকক মাটিৰ পট্টা দিয়াৰ ব্যৱস্থাটো কৰিব লাগিছিল চৰকাৰে, আৰু তাত গুৰুত্ব প্ৰদান কৰা হোৱা নাই। অসমৰ মাটি জৰীপ কৰাৰো ব্যৱস্থা এতিয়ালৈকে কৰা হোৱা নাই। কেতিয়াবা শুনা যায়, কিন্তু সমগ্ৰ অসমৰ মাটি আজি কৃষকৰ মাটি জৰীপ কৰি পেলাই এই সমস্যাটো সমাধান কৰাৰ ব্যৱস্থাটো কৰিব লাগিব। অন্যথাই আমাৰ অসমত কৃষিৰ যিটো সমস্যা, কৃষি বিভাগৰ যিটো সমস্যা সমাধান নহয়। ধন্যবাদ। আমাৰ দুৰ্গা দাস বড়ো, মাননীয় সদস্য। উপাধ্যক্ষ মহোদয়, কণ্ঠপ্ৰস্ৰাৱৰ বিৰুদ্ধে মই আপোনাৰ সময় 5 মিনিট আছে, 4 মিনিটমানত কনক্লুড কৰিবলৈ ভাল হ'ব। 9 মিনিট আছে, 9 মিনিট। ইয়াতেতো 4 মিনিট বুলি দিছে। নাই, আমাৰ 9 মিনিট আছে। 5 মিনিট বুলি দিছে। আপুনি আগতে ক'লে নহয় যোৱাকালি? নাই, কোৱা নাই আমাৰ। আপোনাৰ হেৰিত নাই, PHCত যোৱাকালি 9 মিনিট আছে। আপুনি 5 মিনিট কনক্লুড কৰিব সোনকালে। আপোনালোকে আৰম্ভণিৰ পৰা কেইবাজনো বক্তাৰ বক্তব্যত
গতানুগতিক বিষয় যিবিলাক আছে প্ৰায়বিলাক উত্থাপন হৈছে আৰু আমাৰ খেতিয়কসকলো এই মুহূৰ্তলৈকে 50%তকৈ অধিক কৃষকে গতানুগতিক খেতিৰ পৰা পৰম্পৰাগত খেতিৰ পৰা লাভজনক খেতিলৈ আগবাঢ়ি অহাৰ যি স্পৃহা সেই স্পৃহাটো কম দেখা গৈছে ইয়াৰ কাৰণ হৈছে মূল্য উচিত বজাৰ আপোনালোকে জানে যোৱা কেইদিনত মূল্য বৃদ্ধি কিছু হৈছে বজাৰত বিশেষকৈ খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি যি খাদ্য সামগ্ৰী অসমত উৎপাদন হয় সেই অসমত উৎপাদন হোৱা খাদ্য সামগ্ৰীও মূল্য বৃদ্ধি হৈছে আপোনালোকে দেখিছে যে কোনো মানুহে কাৰোবাক একিউজ কৰিবৰ কাৰণে কোৱা নাই খাৰুপেটীয়া দলগাঁও বৰপেটা সৰভোগ ইত্যাদিৰ পৰা যেতিয়া তেওঁলোকৰ সামগ্ৰী বিক্ৰী কৰিবলৈ লৈ আহে কিমানখন থানাত কিমানকৈ পইচা দিব লাগে গুৱাহাটী পোৱাৰ পিছত ইয়াত ক'ত অতিৰিক্ত ধন দিব লাগে সেই কথাবিলাক তেওঁলোকে কৈ আছে গতিকে এই ক্ষেত্ৰত মূল্য বৃদ্ধি শাক পাচলিৰ মূল্য বৃদ্ধি একেবাৰে ৰোধ কৰিব নোৱাৰিলেও য'ত আমি 10 টকাত খাৰুপেটীয়াত কিনিছোঁ বন্ধাকবি গুৱাহাটীত আহি 30 টকা 40 টকা হৈছে তেওঁলোকে কোৱা কথাবিলাক সত্য হয় নে নহয় আমি আমাৰ বিভাগে যেতিয়া সাপ্লাই ডিপাৰ্টমেণ্টক কিয় কমোৱা হ'ল কিয় বৃদ্ধি কৰা হৈছে কিয় আপোনালোকে চোৱা নাই বুলি কয় যে তেওঁলোকৰ আইডেণ্টিফাইড আইটেম কেইটাৰ বাহিৰে আমি বাকীবিলাক আমি দায়ী নহয় বুলি কয় মই এগ্ৰিকালচাৰ মন্ত্ৰীৰ যেহেতু ইয়াত আছে মই আপুনি লুক আফটাৰ কৰক যে শাক পাচলিখিনি অন্তত যিখিনি ইয়াত প্ৰডাক্ট হয় আমাৰ ইয়াত দালি পৰ্যাপ্ত নহয় আমাৰ ইয়াত যিমান প্ৰয়োজন সৰিয়হ পৰ্যাপ্ত নহয় আমাৰ ইয়াত যিমান প্ৰয়োজন কেইবাটাও শুকান আমি যাক কওঁ যিবিলাক বজাৰ আমাৰ কৰোঁ সেই সামগ্ৰীসমূহ যেহেতু আমাৰ ইয়াত নহয় সেইটোত আমি দোহাই দিব পাৰোঁ যে আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ কিন্তু য'ত আমি পাৰোঁ তাত এই সুযোগতে আপোনালোকে কণ্ট্ৰল কৰিবলৈ যদি চেষ্টা কৰে 40 টকা কৃষকে পাওক কেজি যদি আমি দামেই বেছিকৈ ভৰিছোঁ 40 টকা কৃষকেই পাওক তাত আমাৰ আপত্তি একো নাই কিন্তু কৃষকে নাপায় মাজত যিসকল মধ্যভোগী আছে তেওঁলোকে পাই অহা খবৰে কেতিয়াবা কৃষকসকলকো দুখ দিয়ে আৰু অযথা বেছি দাম দি খোৱা গ্ৰাহকসকলো সমস্যাৰ সন্মুখীন হয় মই আজি 1.5 মাহ 2 মাহমান আগতে হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টৰ ডাইৰেক্টৰক মই লগ কৰিছিলোঁ এগ্ৰিকালচাৰ মিনিষ্টাৰৰ লগত কথা পতাৰ পিছত কিছু কথা জানিবলৈ হৰ্টিকালচাৰ ডাইৰেক্টৰৰ তাত গৈছিলোঁ আমি 3জন MLA 1.5 ঘণ্টা ট্ৰেইনিং লৈছোঁ মই নিজে ট্ৰেইনিং লৈছোঁ যে হৰ্টিকালচাৰৰ আটাইতকৈ পটেঞ্চিয়েল এৰিয়া অসমত ক'ত আছে হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টে কোন বছৰ কোনটো আইটেম তেওঁলোকে গুৰুত্ব দিছে সেইবিলাক তেওঁলোকৰ লগত আলোচনা কৰোঁতে তেওঁলোকে কৈছে কোনোবাটো বছৰত তেওঁলোকে বেনানা ক্ৰপছ হৰ্টিকালচাৰৰ ডিপাৰ্টমেণ্টৰ কলৰ কাৰণে দিছে কোনোবাটো বছৰত তেওঁলোকে মিঠা বগৰীৰ কাৰণে দিছে যিটো ডাঙৰ বগৰী তাৰ কাৰণে দিছে বোধহয় চলিত বৰ্ষত হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টে তেওঁলোকৰ ষ্ট্ৰবেৰী আৰু ড্ৰাগন ফ্ৰুটত তেওঁলোকে এইবাৰ প্ৰাইম তেওঁলোকে হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টে দিছে মই তেওঁলোকক গোটেই ট্ৰেইনিংটো লোৱাৰ পিছত মই ট্ৰেইনিং লয় বুলি কৈছোঁ মই একো লাজ পোৱা নাই মই নাজানা কথাখিনি জানিবৰ কাৰণে মই তেওঁলোকক ৰিকুৱেষ্ট কৰিছিলোঁ ডাইৰেক্টৰ ডাঙৰীয়াক যে 20জন 30জন মই ল'ৰা মোৰ কালাইগাঁও সমষ্টিৰ পৰা আপোনালোকৰ ইয়ালৈ যদি এই কথাখিনি বুজিবলৈ পঠোৱা হয় আপোনালোকে কিবা ব্যৱস্থা কৰিব পাৰিব নেকি তেওঁ কৈছিল একেলগে 10ৰ পৰা 20জন যদি ল'ৰা তেনেকৈ আহে ইয়াত থকাৰ ব্যৱস্থাও আছে ফুডিং যোনটো আমি কৰিব পাৰোঁ গতিকে আপোনালোকে জানে অসমৰ ভিতৰত হৰ্টিকালচাৰৰ নাম্বাৰ 1 ডিষ্ট্ৰিক্টখনে হৈছে বাক্সা জিলা আৰু ছেকেণ্ড হাইষ্ট জিলাখন হৈছে গোটেই অসমৰ ভিতৰত ওদালগুৰি জিলাত হৰ্টিকালচাৰৰ কাৰণে পটেঞ্চিয়েল এৰিয়া আৰু এই যে বাকী জিলাকেইখনো যদি আপোনালোকে চিৰাং
আপোনালোকে কোকৰাঝাৰ আৰু তাৰ লগে লগে তিনচুকীয়া তেওঁলোকৰ যিবিলাক জিলা পটেঞ্চিয়েল জিলা আছে সেই জিলাবিলাকলৈ যদি সম্প্ৰসাৰিত কৰি যিবিলাক পূৰ্বতে তেওঁলোকে গুৰুত্ব দিছিল সেইবিলাকো কিছু কণ্টিনিউ কৰক য'ত য'ত কাম কৰিছে সেই আইটেমবিলাকতো কণ্টিনিউ কৰক আজি গোৱালপাৰা গোটেই জিলাখনে কল খেতিৰ কাৰণে বিখ্যাত তেওঁলোকক আমি উৎসাহিত কৰি থাকিবই লাগিব এক বছৰ গুৰুত্ব দিলেই নহ'ব তেওঁলোকক আমি উৎসাহিত কৰি থাকিব লাগিব ঠিক তেনেকৈ ওদালগুৰি বাস্কা তিনচুকীয়া এই জিলাবিলাক হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টে যদি কৰে সেইটো হ'ব আপোনালোকে জানে কোনেও এটা বিষয় কোৱা নাই এতিয়ালৈকে শেষত মই ক'ব বিচাৰিছোঁ যে যিটো ফ্লৰিকালচাৰ ফুলৰ যিটো খেতি সেই ফুল খেতিটো ইমান গুৰুত্ব বাঢ়িছে লাহে লাহে অসমত ফুলৰ দাম আপোনালোকে এডাল গেন্ধেমালতী ফুলৰ যদি মালা কিনিবলৈ যায় এসময়ত 10 টকাত পাইছিল 4-5 বছৰ আগত সেই মালাডাল আজি 80 টকা লাগে গতিকে সেই খেতিটো আমি তেওঁলোককো কেনেকুৱা সহায় কৰিব পাৰোঁ ফ্লৰিকালচাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে তেওঁলোকক কেনেকৈ সহায় কৰিব পাৰে সেইটো দৃষ্টি ৰখা উচিত বুলি ভাবো মই শেষত আপোনাক এটাই কথা কৈছো এটা পইণ্ট কৈছো উপাধ্যক্ষ মহোদয় যে কোল্ড ষ্টৰেজ সদায় মানুহে মুখত নাম লয় আমাৰ ইয়াত পাৱাৰ সাফিচিয়েণ্ট নহয় কোল্ড ষ্টৰেজৰ কাৰণে যিবিলাক এৰিয়াত কোল্ড ষ্টৰেজ লাগে আৰু যিটো কোল্ড ষ্টৰেজৰ খৰচ সেইটো বেছিক বুলি কয় আমি যদি কেতিয়াবা পিপিপি মুডত এই কোল্ড ষ্টৰেজবিলাক কৰিব পৰা যায় তেতিয়াহ'লে কোল্ড ষ্টৰেজবিলাকত আধা চৰকাৰে আধা পাব্লিকে যদি তাত খৰচ ব্যয় কৰে তেতিয়াহ'লে এটা মূল্যত হয়তো আমি ৰাইজক দিব পাৰোঁ কৃষকসকলকো সকাহ দিব পাৰোঁ মই শেষত এগ্ৰিকালচাৰ মন্ত্ৰী ডাঙৰীয়াক পুনৰবাৰ কৈছোঁ আমাৰ জিডিপি মাত্ৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে ৰক্ষা কৰিব পাৰে আৰু অধিক টকা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে লওক তাত সমৰ্থন কৰি বক্তব্য সামৰণি মাৰিছোঁ থেংক ইউ ডক্টৰ আসিফ নাজাৰ আপোনালোকৰ 21 মিনিট আছে আৰু 3 গৰাকী মানুহ আছে আপোনালোকৰ 9 মিনিটৰ ঠাইত যোৱাকালি 6 মিনিট কৈছে প্লিজ মাননীয় উপাধ্যক্ষ মহোদয় কৃষি বিভাগৰ ওপৰত যি কৰ্তন প্ৰস্তাৱ অনা হৈছে তাৰ ওপৰত মই দুষাৰমান ক'ব বিচাৰিছোঁ মাননীয় উপাধ্যক্ষ মহোদয় অসমত এতিয়া যিবোৰ সমষ্টি আছে সেই সমষ্টিবোৰৰ কিছুমানত গৰাখহনীয়া হয় আৰু 3-4 বাৰকৈ বানপানী হয় এই বানপানীৰ ফলত আমাৰ যিবোৰ খেতিয়ক আছে খেতিয়কসকলৰ শাক পাচলি বহুত নষ্ট হয় কিন্তু এই খেতিয়কসকলে সেই অনুপাতে চৰকাৰী ক্ষতিপূৰণ নাপায় ইয়াৰ উপৰিও কৃষকসকলে সঠিক মূল্য নাপায় উদাহৰণস্বৰূপে আপোনাৰ মৰিগাঁও জিলাৰ আমাৰ লাহৰীঘাট সমষ্টিত কৃষকসকল বহুত আপোনাৰ দুৰ্ভগীয়া অৱস্থাত আছে কাৰণ মোৰ লাহৰীঘাট সমষ্টিটো হ'ল এখন কৃষি উৎপাদনৰ সমষ্টি কিন্তু প্ৰত্যেক বছৰে 5-6 বাৰকৈ বানপানী হোৱাৰ কাৰণে কৃষকসকলৰ ফচল সকলো নষ্ট হৈ যায় কিন্তু কৃষকসকলে কোনো সেই অনুপাতে চৰকাৰী ক্ষতিপূৰণ নাপায় মাননীয় উপাধ্যক্ষ মহোদয় কৃষি বিভাগৰ পৰা যি বীজ পাব লাগে সেই বীজসমূহ বিভাগীয় কৰ্তৃপক্ষই যদিও বিতৰণ কৰে কিন্তু উপযুক্ত সময়ত বিতৰণ নকৰাৰ ফলত কৃষকসকলে বহুতো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় গতিকে মাননীয় উপাধ্যক্ষ মহোদয়ৰ জৰিয়তে মই আমাৰ বিভাগীয় মন্ত্ৰীক এইটো জনাব বিচাৰিছোঁ যে তেখেতে এইটোৰ ওপৰত যাতে কিবা ব্যৱস্থা লয় মাননীয় উপাধ্যক্ষ মহোদয় অসমৰ বিভিন্ন জিলাৰ লগত মৰিগাঁও জিলাত বিগত কিছুদিন ধৰি বিভিন্ন সংবাদ মেলত মৰিগাঁও জিলাৰ এটা বাতৰি সম্প্ৰচাৰিত হৈ আছে এই জিলাবোৰৰ অন্তৰ্গত কৃষকসকলে আজি কিছুদিন ধৰি ইউৰিয়া সাৰ আদি নাপায় মাননীয় উপাধ্যক্ষ মহোদয় ইয়াৰ কাৰণ হ'ল কেৱল অনুজ্ঞাপত্ৰ থকা সাৰৰ দোকানীসকলে যে ইউৰিয়া সাৰ বিক্ৰী কৰিব পাৰে যদিও কিছুমান দোকানীক চৰকাৰে অনুজ্ঞাপত্ৰ দিছে তাৰ বহুতৰে পঞ্জীয়ন নং দিয়া নাই এইবাৰ বৃহৎ মৰিগাঁও জিলাখনৰ মাত্ৰ 20 গৰাকী দোকানীকহে পঞ্জীয়ন নং দিয়া হৈছে কৃষকৰ অনুপাতত এই সংখ্যা একেবাৰে ন্যূনতম সেয়ে মাননীয় অধ্যক্ষ মহোদয় মই আপোনাৰ জৰিয়তে আমাৰ বিভাগীয় মন্ত্ৰীক জনাব বিচাৰোঁ যে মৰিগাঁও জিলাৰ লগতে অসমৰো বিভিন্ন জাগাত সাৰৰ দোকানীসকলৰ অনুজ্ঞাপত্ৰ দি কৃষকসকলক এই বৃহৎ সমস্যাৰ পৰা যাতে সমাধান আনে মাননীয় অধ্যক্ষ মহোদয় কৃষকসকলৰ নামত যদিও চৰকাৰে বিভিন্ন ধৰণৰ সা সুবিধা দিছে যেনে পাৱাৰ টিলাৰ পাম্প দিছে ট্ৰেক্টৰ আপোনাৰ পাৱাৰ পাম্প আদি কিন্তু
এই বস্তুসমূহ সঠিকভাৱে ৰূপায়ণ হোৱা নাই। একাংশ কৃষক বিষয়াৰ মৰমতালিৰ ভুৱা কৃষকসকলেহে এইবোৰ বস্তু পাই আছে, যাৰ ফলত প্ৰকৃত কৃষকসকল এইবোৰৰ পৰা বঞ্চিত হৈ আছে। গতিকে মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মই বিভাগীয় মন্ত্ৰীক এইটোৰ ওপৰত কিবা ব্যৱস্থা ল'বলৈ অনুৰোধ জনালোঁ। আমাৰ সময় ৰিপ্লাই দিব লাগিব আৰু 2টা বজালৈকেহে হ'ব সেশনটো, সেইকাৰণে হ'ব। মাননীয় অধ্যক্ষ মহোদয়, কৃষকসকল আৰু এটা বৃহৎ সমস্যা হ'ল তেওঁলোকে উৎপাদন কৰা যি শাক পাচলি আছে, এই শাক পাচলিবোৰ 2-3 দিনৰ ওপৰত ৰাখিব নোৱাৰি। 2-3 দিন ৰখাৰ পিছত শাক পাচলিবোৰ পচি যায়। গতিকে আমাৰ অসমত এই শাক পাচলি ৰাখিবৰ কাৰণে যাতে মাননীয় মন্ত্ৰী মহোদয়ে কোল্ড ষ্টৰেজৰ ব্যৱস্থা কৰে, তাৰে মই কামনা কৰিলোঁ। আৰু ইয়াৰ লগতে মৰিগাঁও জিলাতো যাতে 2-3খনমান কোল্ড ষ্টৰেজ বনায়, যাৰ জৰিয়তে আমাৰ খেতিয়কসকলে এই শাক পাচলিবোৰ ভালভাৱে ব্যৱহাৰ কৰিব পাৰে আৰু বজাৰত বেচিব পাৰে, তাৰ কাৰণে যাতে মাননীয় মন্ত্ৰী মহোদয়ে ব্যৱস্থা লয়। ইয়াৰ উপৰিও অসমৰ বিভিন্ন সমষ্টিৰ অন্তৰ্গত গাঁও পঞ্চায়তবোৰত নিজ নিজ সমবায়ৰ অধীনত সেই অঞ্চলৰ চাউলসমূহ ক্ৰয় কৰি ৰাখে। মাননীয় অধ্যক্ষ মহোদয়, মোৰ লাহৰীঘাট সমষ্টিৰ অন্তৰ্গত কুহতলি গাঁও অঞ্চলৰ এটা সমবায়ৰ অধীনত সেই অঞ্চলৰ ধান চাউলসমূহ ক্ৰয় কৰি ৰাখে FCIৰ কাৰণে, কিন্তু সেই গোডাউনবোৰত আজিৰ তাৰিখত সেই গোডাউনবোৰ আজিৰ তাৰিখত এক জৰ্জৰিত অৱস্থাত আছে, যাৰ ফলত বৰষুণ হ'লেই গোডাউনবোৰত পানী সোমাই যায় আৰু সম্পূৰ্ণ চাউল নষ্ট হৈ যায়। গতিকে মই ৰাইজৰ এই দুৰ্ভগীয়া অৱস্থাৰ কাৰণে মই মাননীয় মহোদয়ক জনাব বিচাৰোঁ যে তেখেতে নাবাৰ্ডৰ জৰিয়তে গোডাউন ৰিপেয়াৰিঙৰ কাৰণে যাতে ব্যৱস্থা লয়, তাৰে বাবে মই কামনা কৰিলোঁ। ধন্যবাদ। ধন্যবাদ। শ্ৰী অখিল গগৈ। মাননীয় অধ্যক্ষ মহোদয়, অসমখনক আচলতে কেনেকুৱা এখন সপোনৰ অসমত তৈয়াৰ কৰিব পাৰি, এখন উন্নত অসমত পৰিণত কৰিব পাৰি, এই সম্পৰ্কে ভালকৈ বিধানসভাত আলোচনা হোৱা প্ৰয়োজন। আজি ৰাজ্য চৰকাৰে কৈ আছে বা কেন্দ্ৰীয় চৰকাৰেও কৈ আছে যে কৃষকৰ আয় দুগুণ কৰিব আৰু কৈ আছে যে অসমখনক ভাৰতবৰ্ষৰ 1 নম্বৰ ৰাজ্য কৰিব। কিন্তু বাস্তৱতে কি চলি আছে, মই এই সম্পৰ্কে কিছু তথ্য আজি অৱগত কৰিব খুজিছোঁ। প্ৰথম কথা, মই প্ৰথমতে পাঞ্জাৱৰ লগত অকণমান তুলনা কৰিব খুজিছোঁ। পাঞ্জাৱৰ মুঠ মাটিকালি, সৰ্বমুঠ মাটিকালি 50,36,000 হেক্টৰ আৰু অসমৰ মুঠ মাটিকালি 78,43,000 হেক্টৰ। এতিয়া পাঞ্জাৱৰ য'ত 50,36,000 হেক্টৰ আছে, তাত নেট চোন এৰিয়া বা এবাৰ খেতি কৰা মাটি বুলি যদি ধৰোঁ, তেতিয়াহ'লে 50 লাখ হেক্টৰ মাটিৰ ভিতৰত তাত 41,19,000 হেক্টৰ মাটিতে খেতি কৰে। আমাৰ 78 লাখ হেক্টৰ মাটি আছে, তাৰ পৰা আমি কেৱল 27,23,000 হেক্টৰ মাটিতহে খেতি কৰোঁ। এইটো ৰিজাৰ্ভ বেংকৰ তথ্য। অৰ্থাৎ এখন উন্নত ৰাজ্য হ'বৰ কাৰণে কৃষি যিধৰণে বৃদ্ধি কৰিব লাগে, কৃষিভূমি যিধৰণে বৃদ্ধি কৰিব লাগে, এই কাম কৰাত আমি সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছোঁ। দেখা গৈছে যে ক্ৰমান্বয়ে অসমৰ কৃষিভূমি হ্ৰাসে পাইছে। 2013-14 চনত ৰিজাৰ্ভ বেংকৰ তথ্য অনুসৰি 4,100 হেক্টৰ মাটিত আমি খেতি কৰিছিলোঁ আৰু 2018-19 বৰ্ষত আমি 4,400 হেক্টৰ মাটিতে আমি খেতি কৰোঁ, অৰ্থাৎ খেতিৰ মাটি কমিছে। এবছৰত জলসিঞ্চনত ইৰিগেটেড মাটি, জলসিঞ্চিত মাটি কিমান আছে? পাঞ্জাৱত আমি দেখিছিলোঁ যে 50 লাখ হেক্টৰৰ ভিতৰত 41 লাখ হেক্টৰ মাটিত জলসিঞ্চন আছে আৰু অসমৰ 78 লাখ হেক্টৰ মাটিৰ ভিতৰত অসমৰ কেৱল 3,66,000 হেক্টৰ মাটিহে এতিয়ালৈকে জলসিঞ্চন আছে। অৰ্থাৎ কৃষিভূমি, কৃষিৰ উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে মূল প্ৰধান যিটো বস্তু এটা জলসিঞ্চন, সেই জলসিঞ্চনৰ ক্ষেত্ৰত অসম সাংঘাতিক ধৰণে পিছপৰা, যাৰ ফলস্বৰূপে কি হৈছে যে অসমৰ কৃষি কাৰ্যৰ ঘনত্ব আমি দেখিছোঁ যে ভাৰতবৰ্ষৰ ভিতৰত 10 নম্বৰতে পৰিছে। এই ঘনত্ব 147%, অথচ আমাৰ কাষৰ ত্ৰিপুৰাৰ কৃষি কাৰ্যৰ ঘনত্ব 191%। ধান উৎপাদনৰ ক্ষেত্ৰতো আমি দেখিছোঁ যে গোটেই ভাৰতবৰ্ষৰ ভিতৰত অসমৰ ধান উৎপাদনৰ স্থানটো হ'ল 11 নম্বৰতহে। মুঠ খাদ্য সামগ্ৰী উৎপাদনৰ ক্ষেত্ৰতো আমাৰ ভাৰতবৰ্ষৰ ভিতৰত অসমৰ স্থান হ'ল 14 নম্বৰ। ফল মূল উৎপাদনৰ ক্ষেত্ৰতো আমাৰ ভাৰতবৰ্ষত অসমৰ স্থান 10 নম্বৰত।
শাক পাচলি উৎপাদনৰ ক্ষেত্ৰত আমাৰ ভাৰতবৰ্ষত অসমৰ স্থান 14 নম্বৰত আৰু প্ৰতি হেক্টৰ মাটিত ধান উৎপাদনৰ ক্ষেত্ৰত কোনে বেছিকৈ ধান উৎপাদন কৰিব পাৰে পাঞ্জাৱত যি সময়ত 1 নম্বৰ প্ৰতি হেক্টৰ মাটিত ধান উৎপাদনৰ ক্ষেত্ৰত তাত পাঞ্জাৱত প্ৰতি হেক্টৰ মাটিত 4034 কিলোগ্ৰামকৈ ধান উৎপাদন হয় প্ৰতি হেক্টৰ মাটিত আৰু অসমত যি সময়ত পাঞ্জাৱত 4034 হয় অসমত 2176 কিলোগ্ৰাম ধানহে অসমত উৎপাদন হয় অসমৰ স্থান ধান উৎপাদনৰ ক্ষেত্ৰত কিমান বেছি ধান উৎপাদন হয় তাৰ ক্ষেত্ৰত অসমৰ স্থান 22 নম্বৰ গোটেই ভাৰতবৰ্ষৰ ভিতৰত 31খন ৰাজ্যৰ ভিতৰত 22 নম্বৰত সকলো খাদ্য সামগ্ৰী উৎপাদনৰ ক্ষেত্ৰত ভাৰতত অসমৰ স্থান 19 নম্বৰত বছৰি মাংসৰ উৎপাদনত ভাৰতত অসমৰ স্থান 18 নম্বৰত মোৰ যেহেতু সময় নাথাকে মই গতিকে স্থানটোহে উল্লেখ কৰি গৈছোঁ বছৰি গাখীৰ উৎপাদনত ভাৰতত অসমৰ স্থান 21 নম্বৰত বছৰি কণী উৎপাদনত ভাৰতত অসমৰ স্থান 18 নম্বৰত আৰু ধান ক্ৰয়ৰ ক্ষেত্ৰত মই এতিয়া আপোনালোকক দেখুৱাব খুজিছোঁ যে ধান ৰাখিবৰ কাৰণে যিটো ষ্ট'ৰ কেপাচিটি লাগে খাদ্য মজুতকৰণ সেইটোৰ অসমত তাৰ ক্ষমতাটো হ'ল 4,18,000 লাখ মেট্ৰিক টন 4,18,000 মেট্ৰিক টনহে আমি ধান ষ্ট'ৰেজ কৰিব পাৰোঁ অথচ পাঞ্জাৱত 234.27 লাখ মেট্ৰিক টন ধান ষ্ট'ৰেজ কৰাৰ ক্ষমতা আছে ধান ক্ৰয় এতিয়া বহুত এটা ডাঙৰ মিথ বা কল্পনা প্ৰকাশ কৰি থকা হৈছে যে এইবাৰহে অসমত প্ৰথমবাৰৰ কাৰণে FCI ধান কিনিছে বুলি মিছাকৈ প্ৰচাৰ কৰি থকা হৈছে আজি ৰিজাৰ্ভ বেংকৰ তথ্য অনুসৰি 2020-21 বৰ্ষত অসমত ধান ক্ৰয় কৰিছিলে 2,12,000 মেট্ৰিক টন আজি অসমত আজিৰ দিনটোতো চাগে 2 লাখতকৈ অলপহে বেছি হৈছে গতিকে এইটো এটা ক্ৰমাগত প্ৰক্ৰিয়া আজিৰ দিনটোত এইখন চৰকাৰে অকল ধান কিনিছে এইটো এটা সম্পূৰ্ণ মিছা কথা তাৰ পাছত মই আপোনালোকক দেখুৱাব খুজিছোঁ যে এতিয়া শেষত মই এতিয়া দেখুৱাব খুজিছোঁ যে খেতিয়কসকলৰ গড় আয় কিমান খেতিয়কসকলৰ গড় আয় 2016-17 বৰ্ষত নাবাৰ্ডৰ মতে অসমৰ এজন মানুহৰ খেতিয়কৰ গড় উপাৰ্জন আছিলে 8,880 টকা গড় উপাৰ্জন এবছৰত আৰু এটো দুগুণ কৰিম বুলি কৈছিলে এই দুগুণ কৰিম বুলি কওঁতে এতিয়া 1 মিনিটত শেষ কৰিব আপুনি এতিয়া নেশ্যনেল NSSৰ কৈছে যে আজিৰ দিনটোত অসমৰ এজন খেতিয়কৰ গড় উপাৰ্জন হ'ল 10,675 টকা অৰ্থাৎ 8,800ৰ পৰা 10,000 শেষ হৈছে এটো দুগুণ হোৱা নাই গতিকে আয় দুগুণ কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আনহাতে ভাৰতীয় জনতা পাৰ্টিৰ ভিজন ডকুমেণ্টত কৈছিলে যে 65 বছৰ ওপৰৰ সকলো খেতিয়ককে পেঞ্চন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব পেঞ্চন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিলেনে খেতিয়কবিলাকক পেঞ্চন দিয়াৰ কৃষি ক্ষেত্ৰত পেঞ্চন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিলেনে গতিকে অধ্যক্ষ মহোদয় মই এই কথাকে ক'ব খুজিছোঁ আমি যদি সঁচাকৈ অসমক এখন উন্নত ৰাজ্য কৰিব লাগে কিন্তু বাহিৰৰ পৰা কোনোবাই ইনভেষ্টমেণ্ট আনি আমাক উন্নত ৰাজ্য কৰি নিদিয়ে আমি যদি উন্নত ৰাজ্য কৰিব লাগে আমি কৃষিভূমি বছৰৰ সকলো সময়তে খেতি কৰা ৰাজ্যত পৰিণত কৰিব লাগিব অধ্যক্ষ মহোদয় আমাৰ উৎপাদন বৃদ্ধি কৰিব লাগিব আমি জলসিঞ্চনৰ ব্যৱস্থা কৰিব লাগিব আমি যোগাযোগ ব্যৱস্থাৰ উন্নত কৰিব লাগিব আৰু আমি বজাৰ ব্যৱস্থা সঠিক কৰিব লাগিব এইকেইটা কাম কৰাৰ অবিহনে আমি এখন উন্নত ৰাজ্য কেতিয়াও হ'ব নোৱাৰোঁ আৰু সেইকাৰণে আজি আমি কৰ্তন প্ৰস্তাৱ উত্থাপন কৰিছোঁ ধন্যবাদ জয় আই অসম ধন্যবাদ জিতু গোস্বামী অধ্যক্ষ মহোদয় সাইলেন্ট লে কৰিব পাৰিম নেকি লে কৰিব পাৰিব জিতু গোস্বামী মাননীয় অধ্যক্ষ মহোদয় আজি বিৰোধীয়ে উত্থাপন কৰা যি বাজেট কৰ্তন প্ৰস্তাৱ কৃষি বিভাগৰ মই ইয়াক সম্পূৰ্ণভাৱে বিৰোধ কৰিছোঁ এই বছৰ বাজেট শিতানত অসম চৰকাৰে যি বিত্তমন্ত্ৰী ডাঙৰীয়ানী যি বাজেট দিছে বাজেট প্ৰস্তাৱত কৃষি খণ্ডত আমি 1,823 কোটি টকা পশুপালন ক্ষেত্ৰত 589 কোটি টকা আৰু ইৰিগেশ্যনত 945 ক্ৰ'ৰ্ছ এবাৰ ধাৰ্য কৰিছে এই তিনিটাই এলাইড ছেক্টৰ আৰু ইণ্টাৰ ৰিলেটেড ছেক্টৰ ইৰিগেশ্যন কৃষি ক্ষেত্ৰত দৰকাৰী আৰু পশুপালনটো আমি এগ্ৰিকালচাৰ প্ৰডাক্টে ধৰিব লাগিব এই তিনিটা ক্ষেত্ৰতে যি পুঁজি যি এইবাৰ ধাৰ্য কৰা হৈছে মাননীয় অধ্যক্ষ মহোদয় আজি বাজেট কৰ্তন প্ৰস্তাৱত মই বিৰোধীৰ আৰু আমাৰ শাসক গোষ্ঠীৰো বিভিন্ন জ্যেষ্ঠজনৰ কথা শুনি আমাৰ যিটো ফ'কাছটো এটা ক্ষেত্ৰতে আছে আমি বহুতে কৃষি ক্ষেত্ৰত বীজ দিব লাগে কোল্ড ষ্ট'ৰেজ বনাব লাগে বা কৃষি ক্ষেত্ৰত ট্ৰেক্টৰ দিব লাগে এইসমূহৰ কথা আলোচনা কৰিছোঁ
কিন্তু আমি এটা কথা আলোচনা কৰা নাই যিটো বস্তু বেছিক মই মাননীয় অধ্যক্ষ মহোদয়ৰ দ্বাৰা আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াক এটা কথা মই নটিচ কৰিব বিচাৰিছোঁ অসমত কৃষিভূমি কি ধৰণৰ শস্য কোন অঞ্চলত কোন কৃষিভূমিত হয় তাৰ ওপৰত চাগে আজিলৈকে এটা এগ্ৰিকালচাৰ ছাৰ্ভে আমাৰ তাত নাই আমি এটা এগ্ৰিকালচাৰ সেন্সাস এটা কৰিব লাগে আজি মই বেলেগ দেশত দেখিছোঁ বিদেশত দেখিছোঁ আপুনি যদি ভিয়েটনামলৈ যায় ইভেন লাউছ পিডিয়াৰ নিচিনা এখন সৰু কাণ্ট্ৰিত আপুনি যদি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টলৈ যায় তাত গৈ আপুনি সোধে যে মই কোনখন ডিষ্ট্ৰিক্টত কোনটো প্ৰডাক্টৰ খেতি কৰিব পাৰিম তেওঁলোকৰ এখন লিষ্ট আছে লিষ্টখন উলিয়াই দি কয় যে এইটো অঞ্চলত এইটো খেতিৰ কাৰণে প্ৰযোজ্য আজিলৈকে আমি কৃষি ক্ষেত্ৰত অসমে আগুৱাই যোৱাৰ কথা আমি কৈছোঁ আমি কৃষকৰ আয় দুগুণ কৰাৰ কথা কৈছোঁ আমি সাবসিডিত গুৰুত্ব দিছোঁ আমি বীজত গুৰুত্ব দিছোঁ আমি ট্ৰেক্টৰ দিছোঁ কিন্তু আজিলৈকে ইৰিগেশ্যন আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট একেলগে বহি কেতিয়াবা কথা পাতিছে নেকি যে এইখিনি মাটি ইৰিগেশ্যনৰ কাৰণে প্ৰযোজ্য আছে এইখিনিত ইৰিগেশ্যন লাগিব এইখিনি কৃষিৰ কাৰণে কোনো দিনাতো কোনো মনিটৰিং কমিটি কৰা নাই আমাক ইভেন ইৰিগেশ্যনে প্ৰজেক্ট ধৰিলে আজিলৈকে ইৰিগেশ্যন ডিপাৰ্টমেণ্টে সোধা নাই যে এগ্ৰিকালচাৰ এইখিনি মাটি আপোনালোকৰ প্ৰয়োজন নেকি মাননীয় অধ্যক্ষ মহোদয় যেতিয়ালৈকে ইৰিগেশ্যন এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ কোঅৰ্ডিনেশ্যন নাথাকিব তেওঁলোকৰ মাজত যিসমূহ আঁচনি ধৰাৰ আগত কথা বতৰা নাপাতিব তেতিয়ালৈকে এখন আঁচনি সফল ৰূপায়ণ নহয় মাননীয় অধ্যক্ষ মহোদয় মই বিচাৰোঁ যেনেকৈ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াত গ্ৰুপ অফ মিনিষ্টাৰ্ছ আছে আমাৰ যিহেতু যিসমূহ এগ্ৰিকালচাৰ ইম্পৰ্টেণ্ট কথা অলপ আগত মৃণাল শইকীয়া ডাঙৰীয়াই ক'লে যে বান্দৰৰ উপদ্ৰৱত হাতীৰ উপদ্ৰৱত এই বিষয়টো এগ্ৰিকালচাৰ মিনিষ্টাৰক ক'লে তেখেতে ক'ব যিহেতু মোৰ ডিপাৰ্টমেণ্ট নহয় ফৰেষ্টৰ ডিপাৰ্টমেণ্ট এনেকুৱা যদি আমাৰ হয় তেতিয়াহ'লে কিন্তু কোঅৰ্ডিনেশ্যন নহ'ব তেতিয়াহ'লে আমাৰ কৃষকেও কৃষি ক্ষেত্ৰতো বেছি উৎপাদন নাপাব আৰু প্ৰব্লেমবিলাক ছল্ভ নহ'ব সেইকাৰণে মই মাননীয় অধ্যক্ষ মহোদয়ক অনুৰোধ জনাওঁ যে এটা গ্ৰুপ অফ মিনিষ্টাৰ্ছ বনাই এগ্ৰিকালচাৰ ইৰিগেশ্যন ইভেন ফৰেষ্ট একেলগ কৰি এই বিষয়সমূহ আলোচনা কৰিব লাগে আৰু এই বিষয়সমূহত সমাধান আনিব লাগে আমি মাননীয় অধ্যক্ষ মহোদয় আমি বহুত কিটা বস্তুত চাইছোঁ আমি বহুত ছাজেশ্যন দিছোঁ আমি অৰ্গেনিক কাল্টিভেশ্যনৰ কথা কওঁ কিন্তু অৰ্গেনিক কাল্টিভেশ্যনটো ক'ত হ'ব পাৰে আমাক কিমানটা কোম্পানী অৰ্গেনিক কাল্টিভেশ্যনৰ কাৰণে চাৰ্টিফিকেট বিচাৰিছে এইবিলাক কথা কোৱা কথা আমি এনেই কওঁ যে অৰ্গেনিক বঢ়াব লাগে আপুনি অৰ্গেনিকটো ক'ত বেচিব কোনে আপোনাক চাৰ্টিফাই কৰিব যে এইটো প্ৰডাক্টে আপোনাৰ অৰ্গেনিক প্ৰডাক্ট বুলি আমি অৰ্গেনিক খেতি তেতিয়ালৈকে কৰিব নোৱাৰোঁ যেতিয়ালৈকে সেই মাটিখিনি অৰ্গেনিক চাৰ্টিফিকেশ্যন নাপায় তেওঁ বজাৰত মূল্যও নাপাব এতিয়া আমাৰ গাঁৱত কৰা লাও খেতিটো আমাৰ নগাঁও বজাৰত আহি বেচিব লাগিব তাত কোনে অৰ্গেনিক বুলি তাত বেছি দাম দিব সেইকাৰণে এই কথাসমূহ আমি জ্ঞান দিব লাগে আৰু আমি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে স্পেচিফাইড কৰিব লাগে যে এই পাৰ্টিকুলাৰ লেণ্ডখিনিত অৰ্গেনিক খেতি হ'ব পাৰে এই ইনিচিয়েটিভখিনি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা ল'ব লাগে আৰু তেওঁলোকে ল'লেহে ৰাইজে সুবিধা পাব আৰু আমি ছাৰ্ভেটো ইভেন এক্সপৰ্ট অৰিয়েণ্টেড যিসমূহ প্ৰডাক্ট আমি বেচিব পাৰোঁ তাৰ এটা ছাৰ্ভে কৰিব লাগে ইণ্টাৰনেশ্যনেল ছাৰ্ভে কৰিব লাগে আমি যিমান ছাবচিডিত গুৰুত্ব দিওঁ আমি যিমান পইচা আমি আননেচেচেৰী খৰচ কৰোঁ এই অলপ কম পইচা দিলে আমি এটা যদি ছাৰ্ভে কৰাওঁ আমি যদি ইণ্টাৰনেশ্যনেল মাৰ্কেটত ছাৰ্ভে কৰাওঁ যে আমি এই প্ৰডাক্টটো অসমৰ বাহিৰত বেচিব পাৰিম আমাৰ কৃষকক আমি ক'ব পাৰিম যে আপোনালোকে এই খেতিখিনি কৰক আৰু এই খেতিখিনি কৰিলে আপোনালোকৰ লাভ হ'ব এই সম্পূৰ্ণ বস্তুখিনি অৰ্গেনাইজেট কৰিবৰ কাৰণে মাননীয় অধ্যক্ষ মহোদয় মই আহ্বান জনাম খণ্ডত যেন এটা সুন্দৰী আহে আৰু আজিৰ বাজেটত আজি মই বিৰোধীৰ কৰ্তন প্ৰস্তাৱক সম্পূৰ্ণ বিৰোধিতা কৰি আৰু বেছি বাজেট দিব লাগে এগ্ৰিকালচাৰত আৰু বেছি আমি ষ্ট্ৰেছ দিব লাগে অসমখন এগ্ৰিকালচাৰ প্ৰধান ৰাজ্য আমি এগ্ৰিকালচাৰ দিয়াৰ কথা কয় মই মোৰ বক্তব্য ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ ধন্যবাদ শ্ৰী প্ৰদীপ হাজৰিকা লাষ্ট স্পিকাৰ ইয়াৰ পিছত ৰিপ্লাই নাই টাইম আছে কিন্তু 2টা বজাতে শেষ হ'ব অলপ বঢ়াই ল'লে আপত্তি নাই ছাৰ আমাৰ যদি শাসক পক্ষই অনুমতি দিয়ে অধ্যক্ষ মহোদয় মঞ্জুৰী নং 48 মঞ্জুৰী কৃষি মঞ্জুৰী নং 48ৰ সপক্ষে আৰু মোচনৰ বিৰোধিতা কৰি পেলাই মই দুআষাৰ ক'ব বিচাৰিছোঁ অধ্যক্ষ মহোদয় ইতিমধ্যে যিসকলে কথাখিনি কৈ গৈছে তাত কিছু কথা ওলাইছে প্ৰথম কথা হ'ল যে অসমৰ যিখিনি কৃষিভূমি আছে এই কৃষিভূমিখিনি এটা ছাৰ্ভে হ'ব লাগে
দ্বিতীয়তে এই কৃষিভূমিখিনি আজি আমি এতিয়া পঞ্জাবৰ কথাও কৈছোঁ, কিন্তু পঞ্জাবৰ মাটিখিনি যি ধৰণে তেওঁলোকে খেতি কৰে, আমাৰ ইয়াত তেনেকুৱা ধৰণে খেতি কৰাৰ সুবিধাটো খুব কম। বিশেষভাৱে উজনি ফালে মাটি যি ধৰণে ভাগ কৰা আছে, তাত কাৰোবাৰ এইখিনিতে বিঘা, কাৰোবাৰ এইখিনি 2 বিঘা, কাৰোবাৰ এইখিনি 10 বিঘা তেনে ভাগ কৰি থোৱা আছে। তাত খেতি কৰাটো যথেষ্ট অসুবিধা। আৰু আমাক কমাৰ্চিয়েলি অসমত কমাৰ্চিয়েলি খেতি কৰা এতিয়াও হোৱা নাই। অলপ 2-এটা কম জেগাত 2-3% এৰিয়াত হৈছে, কিন্তু এইটো হোৱা নাই। সেইকাৰণে কমাৰ্চিয়েল খেতি কৰিবৰ কাৰণে অকল ট্ৰেক্টৰ দিয়া, ৰোড কমিউনিকেশ্যন ভাল কৰা, এইবিলাক কৰি দিলেই বা সাৰ দিলেই তাতে আপোনাৰ খেতি আমি উৎপাদন বৃদ্ধি কৰিব পাৰিম, এইটো কেতিয়াও সম্ভৱ নহ'ব। এতিয়া ইয়াত যদি আমি কমাৰ্চিয়েলি কৰিবলৈ আমেৰিকাৰ কথা কৈছে, আমেৰিকাত খেতি কৰে ইয়াতে ধৰক আপোনাৰ 40-100 হেক্টৰত তেওঁলোকে এটা খেতি তাতেই কৰে। আমাৰ তেনেকুৱা জেগা আমি লৈ পেলাই আমি খেতি কৰা নাই। এতিয়া সেইকাৰণে অধ্যক্ষ মহোদয়, মই ভাবোঁ যে ছাৰ্ভেটো কৰিব লাগে। ছাৰ্ভে কৰাটো কৃষিভূমিখিনি ছাৰ্ভে কৰিব লাগে। আৰু দ্বিতীয় কথাটো হৈছে যে আমাৰ ইয়াতে সব জেগাতে সব খেতি নহয়। যিবিলাক জেগাত যিটো খেতি বিশেষভাৱে উৎপাদন হয়, সেইটো খেতিত তাতে মানে জোৰ দিব লাগে। আমাৰ এটা সমষ্টিতে আমাৰ গাঁওবিলাকত আমি দেখিছোঁ সব গাঁৱতে ছাগলী নোপোহে, সব গাঁৱতে গাহৰি নোপোহে, সব গাঁৱতে মুৰ্গী নোপোহে। এতিয়া যিখন গাঁৱত ছাগলী পোহে সেই গাঁওখন আমি বাছি উলিয়াই তাত যদি দিয়া হয়, তেতিয়াহ'লে উৎপাদনটো বৃদ্ধি কৰাত সম্ভৱ হ'ব। আৰু মই অধ্যক্ষ মহোদয় ক'ব বিচাৰিছোঁ যে আমাৰ ইয়াত এতিয়া আমি ধান খেতি কথাটোকে মানে বেছিকৈ আমি কথা পাতিছোঁ, কিন্তু আমাৰ বিভিন্ন ধৰণৰ বাগিচা খেতি আমি কৰিব পাৰোঁ। এই কথাটো আগতেও 2-এবাৰ আলোচনা হৈছিল যে আমি বাগিচা, ফলৰ বাগিচা আমি কৰিবলৈ আমি ল'ব পাৰোঁ। মই মানে চাইছিলোঁ যে আমাৰ যেনেকৈ আপোনাৰ বেলৰ বাগিচা, চিৰফলৰ বাগিচা, আটলাছৰ বাগিচা, বেলফৈৰ বাগিচা, আমলখিৰ বাগিচা, লিচুৰ বাগিচা, শিলিখাৰ বাগিচা, কঁঠালৰ বাগিচা, আমি কলৰ বাৰী, আদাৰ বাৰী, হালধিৰ বাৰী, কাজি নেমুৰ বাৰী, গোল নেমুৰ বাৰী, তামোল পাণৰ বাৰী, জালুকৰ বাৰী, আমি এনেধৰণে থেকেৰা টেঙাৰ বাৰী, টেপৰ টেঙাৰ বাৰী, তেতেলী টেঙাৰ বাৰী, কমলা টেঙাৰ বাৰী, মাটি কঁঠালৰ বাৰী, এই এনেধৰণে আমি বাগিচা হিচাপে আমি তেনেকৈ কৰিব পাৰোঁ। ধন্যবাদ। সময় নাই, ৰিপ্লাই আছে আৰু 2টা বজাতে শেষ কৰিব লাগিব এজ পাৰ ৰুল। হৈছে নেকি? সেইকাৰণে হয়, সময় নাই। ধন্যবাদ। ধন্যবাদ। তো শ্বাৰবান আলী ডাঙৰীয়া 3 মিনিটত। মাননীয় অধ্যক্ষ মহোদয়, দলীয়ভাৱে বোধহয় মোক 15 মিনিট আছে বুলি কৈছে আপুনি। অলপমান চবৰে এলটেড টাইম আছে, কিন্তু 2টা বজাত মাননীয় অধ্যক্ষ মহোদয় যাব আৰু আলোচনা। কৃষি বিভাগটো কিমান গুৰুত্বপূৰ্ণ, কৃষি আয়ৰ ওপৰত কেনেকৈ আমাৰ ষ্টেটৰ GSDP নিৰ্ভৰ কৰে বা কৃষিৰ ক্ষেত্ৰত কি ধৰণৰ আমি পিছ পৰি আছোঁ, সেই বিষয়ে মোৰ পূৰ্বৱৰ্তী বক্তাসকলে বহলাই কৈছে। বিশেষকৈ শ্ৰীযুত অখিল গগৈ ডাঙৰীয়া আমাৰ যিখিনি কিমান পিছ পৰি আছোঁ, ক'ত থাকিব লাগিছিলে সেই বিষয়ে কৈছে। মই মাননীয় অধ্যক্ষ মহোদয়, এই যে আমাৰ মাটি ইমান উৰ্বৰা, খেতি কৰা মানুহৰ অভাৱ নাই, তৎসত্বেও এই সকলো ক্ষেত্ৰতে আমি যে পিছ পৰি আছোঁ, ইয়াৰ মূল কাৰণ হ'ল মাননীয় অধ্যক্ষ মহোদয়, কৃষি বিভাগটো অসমৰ এটা ব্যাগুম বিভাগ, যথেষ্ট কৰ্মচাৰী আছে। এই পিছ পৰি থকাৰ মূল কাৰণ হ'ল মাননীয় অধ্যক্ষ মহোদয়, আমি ফিল্ডত থাকি জানিছোঁ কৃষি বিভাগৰ লগত আচল কৃষকবোৰৰ সম্পৰ্ক নাই। ADO hardly goes to the field. Gram Havoc are supposed to be the friend, philosopher and guide of the farmer. The Gram Sevok does not know the farmers. তেও ফিল্ডত নাযায়। গ্ৰাম সেৱকে অফিচত বহি থাকি তেওঁলোকৰ কিছুমান লিংকমেন আছে যিবোৰ খেতিয়ক নহয়, লং পেণ্ট চাৰ্ট পিন্ধি অফিচে ঘূৰা মানুহ, তেওঁলোকক ফোন কৰি মাতে, ব্ৰিঞ্জল চিট আহিছে, আপোনালোকে আহক, 10টামান নাম লৈ আহক। আৰু
কিবা বিনিময়ত সেই পাৰ্টিকুলাৰ কেইটামান দালাল শ্ৰেণীৰ মানুহ লং পেণ্ট চাৰ্ট পিন্ধা মানুহে বেনিফিট পাই আছে তেওঁলোক খেতিয়ক নহয় এইবোৰ আমাৰ হাৰ্ড আৰ্নড এক্সপিৰিয়েঞ্চাৰ গ্ৰাম সেৱকবোৰ যেতিয়ালৈ ফিল্ডত নাযাব খেতিয়কবোৰক চিনি নাপাব এডিঅ'বোৰে নাজানিব তেতিয়ালৈ যিমান যি এইবোৰ ভাষণ দি থাকোঁ কৃষি ক্ষেত্ৰৰ উন্নয়ন নহয় মাননীয় অধ্যক্ষ মহোদয় মই আৰু 3টামান কথা ক'ম সময় নাই এক মিনিটত শেষ কৰিব আমাৰ ভাৰতবৰ্ষখন গণতান্ত্ৰিক প্ৰজাতন্ত্ৰ ৰিপাব্লিক where the people's view and the people's representative view is supreme agriculture department এনেকুৱা এটা ডিপাৰ্টমেণ্ট কোটি টকা খৰচ হৈ আছে 100 মান স্কিম আছে এমএলএ বোৰৰ লগত কোনো ধৰণৰ সংযোগ নাই we are supposed to represent the views of the public তেওঁলোকে এমএলএ বোৰৰ লগত কোনো ধৰণৰ সংযোগ নকৰে কনষ্ট্ৰাকশন সেক্টৰ পিডব্লিউডি তেওঁলোকে কৰে বিভিন্ন ধৰণে কৰে কিন্তু আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ এই সাহাবসকলে প্ৰজাতান্ত্ৰিক দেশত থাকি ৰাইজৰ প্ৰতিনিধিক কোনো কথা হোদা ডিসকাশন কৰাৰ প্ৰয়োজন বোধ নকৰে যাৰ ফলত এই দালাল শ্ৰেণীৰ সৃষ্টি হৈছে আজি মোৰ এই এপাৰ্টৰ গোটেইখিনি আনিছো ইয়াত দেখা গৈছে স্যাৰ মোৰ তাত 162খন ৰেভিনিউ গাঁও আছে এই যে এপাৰ্টৰ কাৰণে যিবোৰ স্কিম লৈছে পাৰ্টিকুলাৰ এখন দুখন গাঁৱতহে আছে এখন দুখন গাঁও কাৰণ এই এখন দুখন গাঁৱৰ দালালৰ লগত ধন্যবাদ শিৱামণি বৰা 2 মিনিট মন্ত্ৰী মহোদয় এইটো সহকাৰে ল'ব লাগে ৰিপ্লাইৰ সময় নাই লিংক বিটুইন দি ডিপাৰ্টমেণ্ট এণ্ড দি ফাৰ্মাৰ্ছ until the link is established ধন্যবাদ আপুনি কিবা থাকিলে লিখি দি দিব মিনিষ্টাৰক ঠিক আছে নাই সময় নাই এটা ৰিপ্লাই দিব লাগে আৰু যদি ৰিপ্লাই নলয় তেতিয়াতো স্যাৰ অলপ টাইম বঢ়াই ল'ব টাইম বঢ়াব নোৱাৰে এইটো ৰুল গুৰুত্বপূৰ্ণ টাইম বঢ়াব নোৱাৰে 2 PM এইটো বন্ধ হ'ব শিৱামণি বৰা স্যাৰ শিৱামণি বৰা কামাখ্যা এণ্টাৰপ্ৰাইজ অমুক এণ্টাৰপ্ৰাইজ তমুক এণ্টাৰপ্ৰাইজ কিয় আমাৰ গোৱাৰ খেতিয়কসকলক কিয় নাই তেখেতৰ ৰেকৰ্ডত নাযাব শিৱামণি বৰাটো ৰেকৰ্ডত যাব ৰাজ্যখন এখন কৃষি প্ৰধান দেশ শতকৰা 80% মানুহে কৃষিৰ দ্বাৰা জীৱিকা নিৰ্বাহ কৰে এই কথাটো আমি সৰুৰে পৰা ৰচনা লিখোঁতে বাৰে বাৰে লিখি আছোঁ অসম কৃষি প্ৰধান দেশ কিন্তু প্ৰকৃতাৰ্থত বৰ্তমান কৃষি প্ৰধান দেশ হৈ আছেনে অসমখন শস্য চামলা আমাৰ অসমখন শস্য চামলা হৈ আছেনে প্ৰতিবাৰ বাজেটত যেহেতু অধ্যক্ষ মহোদয় চমু কৰিব দিছে বহুতখিনি কথা ক'বলগীয়া আছিলে কৃষি বিভাগৰ ওপৰত কিন্তু চমু কৰি দিবৰ কাৰণে মই যিখিনি লেআউট কৰিব লাগে কৰি দিম প্ৰতিবাৰ বাজেটত কৃষকসকলৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ আঁচনি ধৰা হয় যেনেকৈ সাৰ বীজ এইবিলাক ধৰা হয় কিন্তু প্ৰকৃততে কৃষকসকলে এইখিনি সুবিধা আদায় কৰিব পাৰিছেনে কেতিয়াও পৰা নাই কিয় কৈছোঁ বীজখিনি যেতিয়া দিব লাগে যেতিয়া বড়ো খেতি ছিজনটো পাৰ হৈ যাওঁ হয় তেতিয়া বীজ অকণমান দিবলৈ যায় আমাৰ অফিচাৰসকল যায় অকণমান বীজ দিয়েগৈ কিন্তু সেইখিনি ছাফিচিয়েণ্ট নহয় আৰু সেই বীজৰ পৰা ধানৰ সলনি পতানহে ওলায় কাৰণ মই নিজে মোক অফিচাৰ এজনে আহি ক'লে বাইদেউ আপুনি MLA হ'ল গতিকে এতিয়া এখন পথাৰত গৈ পেলাই বীজ ৰোপণ কৰিব লাগে ময়ো ৰাইজৰ কথা আহ্বান ৰাখি পেলাই মই গ'লোঁ গৈ পেলাই পানীত নামি পেলাই কেতিয়াও কোনোদিনে পথাৰত নামি পোৱা নাছিলোঁ গ'লোঁ বীজ ৰোপণ কৰিলোঁ সদায় আহোঁতে যাওঁতে চাওঁ ধান হ'ব ওলাব তাৰপিছত দেখিলোঁ পতান ওলাল এইবিলাক কাম বহুত বেয়া কাম হৈ আছে এইটো কৃষি বিভাগে অলপ গুৰুত্ব সহকাৰে ল'ব লাগে আৰু দ্বিতীয়তে সাৰৰ কথাও কৈছোঁ সাৰখিনি গোটেই মধ্যভোগীৰ হাতত সাৰখিনি গুচি যায় প্ৰকৃতাৰ্থত কৃষকে কেতিয়াও সাৰ সময়মতে সাৰ নাপায় গতিকে সাৰৰ এখন কলা বজাৰহে সৃষ্টি হয় এইকাৰণে কৈছোঁ আমাৰ মাননীয় মন্ত্ৰী মহোদয় এই কথাখিনি অলপ গুৰুত্ব সহকাৰে ল'ব লাগে কৃষকে পাবলগীয়াখিনি যাতে পায় আৰু এটা কথা মই এতিয়া ক'বলৈ ওলাইছোঁ যে আমাৰ যিহেতু কৃষকসকলৰ এই ব্যাগুম যিটো বিভাগ এই বিভাগটোত বহুত কৃষি বিজ্ঞানী আছে বহুত সম্প্ৰসাৰণ বিষয় আছে কৰ্মী আছে কিন্তু তেওঁলোকক আমাৰ সাধাৰণ কৃষকে কেতিয়াও ঢুকি নাপায় তেওঁলোকে কোনো বৈজ্ঞানিক সন্মতভাৱে দিহা পৰামৰ্শ দিয়াৰ পৰা আজিও তেওঁলোকে আমাৰ কৃষকসকল আজিও বঞ্চিত হৈ আছে তেওঁলোকে দিব পৰা নাই বৈজ্ঞানিক সন্মতভাৱে কৃষি ক্ষেত্ৰত কেনেকৈ আগবাঢ়িব লাগে এইখিনি তেওঁলোকক নিদিয়ে যি কৃষি উৎপাদন দুগুণ কৰা হ'ব বুলি কৈছিলে কিন্তু যদিও এইটো কথা বাস্তৱসন্মতভাৱে যদি চিন্তা চৰ্চা নকৰে কেনেকৈ দুগুণ কৰা হ'ব কৃষি বিভাগত আমাৰ সমন্বয়ৰ প্ৰয়োজন আছে আমাৰ বিভিন্ন বিভাগৰ সমন্বয়ৰ প্ৰয়োজন আছে জলসিঞ্চন পশুপালন মীন আৰু
গ্ৰামোন্নয়নকে আদি কৰি গোটেইকেইটাৰ যদি সমন্বয় নহয় তেতিয়াহ'লে আমি কৃষি বিভাগটো কেতিয়াও আগলৈ যাব নোৱাৰিম আৰু এই ক্ষেত্ৰত সম্পূৰ্ণ ব্যৰ্থ হৈছে। আজি জানে বজাৰ চহৰত কেনেকৈ জুই লাগিছে, শাক পাচলি গোটেই আমি কিনিবই নোৱাৰোঁ। মই এইখিনিতে এটা কথা ক'ব ওলাইছোঁ যে শাক পাচলি যিখিনি মানুহে তৈয়াৰ কৰে তেওঁলোকে উচিত মূল্য কেতিয়াও পোৱা নাই, উচিত মূল্য নাপায়। য'ত উৎপাদনথলীৰ কৃষকে কিন্তু উচিত মূল্য নাপায়, বজাৰত বহুত দামত শাক পাচলি বিক্ৰী কৰিবলগীয়া হয়। বিশেষ মই ক'বলগীয়া বহুত আছিলে, কিন্তু মই এটাই কওঁ, আমাৰ বটদ্ৰৱা সমষ্টিত এটা অঞ্চল, বৃহৎ অঞ্চল এটা আমাৰ কৃষিৰে মানে শাক পাচলিৰে কৰাৰ কাৰণে বহুত শাক পাচলিৰ তাত উৎপাদন হয়, কিন্তু সেইখিনি আমাৰ থ'বৰ কাৰণে বা সংৰক্ষণ কৰিবৰ কাৰণে কোনো ধৰণৰ শীতলীকৰণ ঘৰৰ ভৱনৰ ব্যৱস্থা নাই। মই মাননীয় মন্ত্ৰী মহোদয়ক এইটোকে ক'ব বিচাৰিছোঁ যে বাজেটত এটলিষ্ট যি এৰিয়াত শাক পাচলিবিলাক হয় সেই এৰিয়াৰ কাৰণে এটা শীতলীকৰণ ভৱনৰ ব্যৱস্থা কৰি দিবলৈ মই অনুৰোধ ৰাখিলোঁ। ইয়াৰ লগতে মই আৰু এটা ক'ব খুজিছোঁ, মাননীয় আমাৰ ধন্যবাদ। আমাৰ ধন্যবাদ। হ'ব, সময় নাই, ৰিপ্লাইটো লাগিব আপোনালোকক। নাই এইটো ছাৰ কৈ লওঁ। দেৱশইকীয়া ডাঙৰীয়া এটা কৈছিলে যে সকলোৱে মিউজিক স্কুল আছে, কিন্তু মই কৃষকৰ কাৰণে এখন ব্লকত কৃষক স্কুল এখন দিবৰ কাৰণে ঠিক আছে মন্ত্ৰী মহোদয়, ধন্যবাদ। নাপায় আৰু এতিয়া চবৰে সময় গুচি গ'ল, নালাগে আৰু। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ দিবলৈও কিছু আমাৰ সময় কম হৈ গ'ল, তথাপি এই কম সময়ৰ ভিতৰত সম্ভৱ হয় আমি দিবলৈ চেষ্টা কৰিম। সন্মানীয় সদস্যা অসম বিধানসভাৰ নন্দিতা দাস ডাঙৰীয়ানীৰ পৰা ধৰি শিৱামণি বৰা ডাঙৰীয়ানীলৈকে, মানে মহিলাই আৰম্ভ কৰিলে, কাঠমোচনটো মহিলাই সমাপ্ত কৰিলে। আমি আটাইকে ধন্যবাদ জনাইছোঁ। বহুখিনি দিহা পৰামৰ্শও আহিল। গঠনমূলক সমালোচনাক সহ্য কৰিব পৰা মানসিকতা আমাৰ আছে, মই আগতেও কৈছোঁ, আৰু আমি গঠনমূলক দিহা পৰামৰ্শৰে অনাগত দিনত আমাৰ বিশ্বাস যে আমি আগবাঢ়ি যাবলৈ সক্ষম হ'ম। অধ্যক্ষ মহোদয়, অসমৰ অৰ্থনীতি ঘাইকৈ কৃষিভিত্তিক আৰু ৰাজ্যখনৰ গৰিষ্ঠ সংখ্যক ৰাইজে কৃষক, কিন্তু আমাৰ কৃষকসকল পাঞ্জাৱৰ দৰে নহয়। আমাৰ কৃষকসকলৰ গৰিষ্ঠ সংখ্যকেই হৈছে উপান্ত খেতিয়ক। আমি কৃষিখণ্ডলৈ এক যুগান্তকাৰী পৰিৱৰ্তন আনিবৰ কাৰণে আমি আন্তৰিকতাৰে চেষ্টা কৰিছোঁ। আমি সকলোৱে জানো যে দেশৰ অন্য অংশৰ লগতে আমাৰ ৰাজ্যখনো কংগ্ৰেছে দীঘলীয়া দিনৰ কাৰণে শাসন কৰাৰ সুবিধা পাইছিল। মই অতীতলৈ ঘূৰি যাবলৈ বিচৰা নাই, কাৰণ যিকোনো এটা পৰিকল্পনা সঠিকভাৱে কাৰ্যকৰী কৰিবলৈ হ'লে সময়ৰ প্ৰয়োজন হয়। বুকুতে কলটো পকাব পৰা নাযায়। যোৱা সময়ছোৱাত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ ৰাজ্যখনত গঠন হোৱাৰ পাছত ৰাজ্যখনৰ কৃষিখণ্ডলৈ এক অভূতপূৰ্ব পৰিৱৰ্তন আনিবৰ কাৰণে আমি খুব নিষ্ঠাৰে সততাৰে আমি আন্তৰিকতাৰে চেষ্টা কৰিছোঁ। ইয়াত মই ভাবোঁ যে কাৰো সন্দেহ থাকিব নালাগে। আপোনালোকে জানে যে আজি বহুতেই কৈছে আজি পেডি প্ৰকিউৰমেণ্টৰ কাৰণে গোডাউনৰ অভাৱ, শস্য ৰাখিবৰ কাৰণে যিবিলাক পেৰিছেবল আইটেম ঠিকমতে ৰাখিবৰ কাৰণে কোল্ড ষ্ট'ৰেজৰ আমাৰ অভাৱ, যি কথা আমি যোৱা ক'ভিডৰ সময়ত বাৰুকৈ উপলব্ধি কৰিছিলোঁ। কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত সেইবাবেই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যথেষ্ট গুৰুত্ব আৰোপ কৰিছে, আৰু আমাৰ ৰাজ্যখনৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও অনুৰূপ ধৰণেৰে কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত অত্যাধিক গুৰুত্ব আৰোপ কৰিছে আৰু কেতবোৰ নতুন পৰিকল্পনা কৰিছে, আৰু তাৰ বাবে বাজেটত ধনো ধাৰ্য কৰিছে। আজি ইয়াত ফ্লৰিকালচাৰৰ কথা ওলাইছে, কোনোবা এজন সদস্যই সন্মানীয় সদস্যই ইয়াত উত্থাপন কৰিছে, দুৰ্গা দাস বড়ো ডাঙৰীয়াই। কাৰণ আমাৰ ৰাজ্যখনলৈ প্ৰত্যেক দিনাই আমি পূজা পাৰ্বণ বিয়া সবাহৰ কাৰণে ফুল আনো। আমি ফুল কিয় ইয়াত উৎপাদন কৰিব নোৱাৰোঁ? আমি পাৰোঁ।
আজি সন্মানীয় সদস্য তালুকদাৰ ডাঙৰীয়াই এটা কথা কৈছে, তেখেত বামপন্থী দলৰ মানুহ, তেখেতে সকলোতে বেছি ছাবচিডিৰ কথা কৈ আছে। আমি আজি কেইবছৰমানৰ আগতে আমি ভিয়েটনামলৈ গৈছিলোঁ। আপোনালোকে জানে যে ভিয়েটনামখন এখন কমিউনিষ্ট কাণ্ট্ৰি, আৰু সেই কমিউনিষ্ট কাণ্ট্ৰিখন আমি জানো যে এখন যুদ্ধবিধ্বস্ত কাণ্ট্ৰি। আমি ভিয়েটনামত নমাৰ লগে লগে আমি দেখিছিলোঁ যে বিমানবন্দৰত কাৰ্গো, কিন্তু ইমানবোৰ কাৰ্গো কিহৰ কাৰণে? কৈছে এইবিলাক এক্সপৰ্ট ইম্পৰ্ট। এখন যুদ্ধবিধ্বস্ত দেশ, জলবায়ু প্ৰায় একেধৰণৰ। আমাৰ বহুত সন্মানীয় সদস্য আমাৰ সৈতে গৈছিল, খেতিয়কো গৈছিল, এইখিনি কথা দেখি আহিছে। কিন্তু তাত আমি দেখা পালোঁ যে টেকনিকেল ছাপৰ্ট আজি চাইণ্টিষ্টবিলাকে দিয়ে, কৃষি বিষয়াই দিয়ে, আৰু গাঁও বুলি আমি ক'ব নোৱাৰোঁ একোখন সুন্দৰ নগৰ। গতিকে আমি নিশ্চয় তেনেকৈ আমি সকলোৱে গঢ়িব পাৰোঁ। গতিকে তেনে মানসিকতা লাগিব, সকলোৰে সহযোগিতা লাগিব, ইয়াত যি বিৰোধী পক্ষৰ সহযোগিতা লাগিব। মই দেখিছোঁ যে সন্মানীয় বহুবোৰ বিৰোধী সদস্য এইখন সদনৰ অত্যন্ত চিৰিয়াছ। মই তেখেতসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এতিয়া কথা হ'ল যে